নমস্কাৰ বন্ধুসকল, আমি আলোচনা কৰি আছোঁ ইণ্ডিয়ান পলিটি পইণ্ট ৱাইজ। যাতে আমি ইণ্ডিয়ান পলিটি বা যিটো আমাৰ কনষ্টিটিউশ্যন বুলি ছেকশ্যন থাকে এক্সামবিলাকৰ চিলেবাছত, বিশেষকৈ আমি আসাম পুলিচৰ SI বা বিভিন্ন ধৰণৰ অসম ৰিলেটেড এক্সামবিলাকত কনষ্টিটিউশ্যন বুলি পাম এই ছেকশ্যনটো। গতিকে ইয়াৰ লগত জড়িত বিভিন্ন ধৰণৰ টপিকবিলাক আমি অতি সহজে কম সময়ৰ ভিতৰত পাৰ্ট বাই পাৰ্ট আলোচনা কৰি গৈ আছোঁ, যাতে আমি এক্সামৰ বাবে কোনো এটা টপিক আমাৰ এই ছেকশ্যনটোৰ পৰা এৰিবলগীয়া নহয়। গতিকে যাতে ইয়াৰ পৰা যদি কুৱেশ্যন আহে তেতিয়াহ'লে যাতে আমি অতি সহজে এটেম্প্ট কৰিব পাৰোঁ। গতিকে সেই ক্ষেত্ৰতে আমি নেশ্যনেল কমিশ্যন ফৰ SCs এণ্ড STs বুলি আজি এই টপিকটো আলোচনা কৰিম। গতিকে ইয়াৰ আগতে আমি নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যন আলোচনা কৰিছিলোঁ। যদি কোনোবাই ভিডিঅ'টো চোৱা নাই তেতিয়াহ'লে চাবলৈ অনুৰোধ জনালোঁ। গতিকে আহক আমি নেশ্যনেল কমিশ্যন ফৰ SCs এণ্ড STs বুলি এই টপিকটো আলোচনা কৰোঁ। গতিকে ইয়াত দিয়া আছে, আমি হেডিংটো চাব পাৰোঁ। ইয়াত উল্লেখ কৰা আছে যে নেশ্যনেল কমিশ্যন ফৰ SC এণ্ড STs। গতিকে আমি জানো যে শ্বেডিউল কাষ্ট আৰু শ্বেডিউল ট্ৰাইব এওঁলোকক আমাৰ সংবিধানৰ দ্বাৰা, আৰু লগতে আদাৰ বেকৱাৰ্ড ক্লাছ, গতিকে এওঁলোকক আমাৰ সংবিধানৰ দ্বাৰা বিভিন্ন ধৰণৰ ৰিজাৰ্ভেশ্যনৰ আৰু প্ৰটেকশ্যনৰ আৰু বিভিন্ন ধৰণৰ ৰাইটছৰ ব্যৱস্থা কৰা হৈছে, যাতে তেওঁলোকে নিজৰ যোনটো আমি জানো যে SC ST বা আদাৰ বেকৱাৰ্ড ক্লাছৰ মানুহবিলাক বা তেওঁলোকৰ যিখিনি কমিউনিটিৰ বা সমাজৰ তেওঁলোকৰ ব্যৱস্থা, সেইটো যিখিনি আমাৰ মডাৰ্ণ ডে ইণ্ডিয়ান তেওঁলোকৰ সমাজ ব্যৱস্থাতকৈ খুব বেছি বেকৱাৰ্ড বুলি আমি ক'ব পাৰোঁ ইন টাৰ্মছ অফ মেটেৰিয়েল বেনিফিট বা মেটেৰিয়েল যিবিলাক বস্তু আছে তেওঁলোকৰ সেই পৰিপ্ৰেক্ষিতত আমি ক'ব পাৰোঁ যে তেওঁলোকৰ যিবিলাক মেথড আছে, জীৱনশৈলী আছে, সেইবিলাক বেকৱাৰ্ড বুলি আমি ধৰি লওঁ। আৰু সেইবাবে কনষ্টিটিউশ্যনৰ দ্বাৰা তেওঁলোকক বিভিন্ন ধৰণৰ ছেফগাৰ্ড প্ৰদান কৰা হয়, যাতে তেওঁলোকে নিজৰ সেই বেকগ্ৰাউণ্ডখিনি গুচাই পিনে তেওঁলোকে এই মেইন ষ্ট্ৰীমৰ লগত জইন হ'ব পাৰে বা তেওঁলোকৰ জীৱনশৈলীটো যাতে কিছু মডাৰ্ণ পথলৈকে লৈ আনিব পাৰি। গতিকে সেই ক্ষেত্ৰতেই তেওঁলোকক বিভিন্ন ধৰণৰ ছেফগাৰ্ড কিছুমান কনষ্টিটিউশ্যনৰ দ্বাৰা প্ৰভাইড কৰা হয়। আৰু এই ছেফগাৰ্ডবিলাক চোৱা চিতা কৰিবলৈ SC আৰু ST বিলাকে তেওঁলোকৰ নিজৰ যিবিলাক কনষ্টিটিউশ্যনেল ৰাইট আছে সেইবিলাক সঠিকভাৱে পাইছেনে নাই, সেইবিলাক তেওঁলোকে এনজয় কৰিব পাৰিছেনে নাই, তাৰ বেনিফিট লৈ তেওঁলোকে যিখিনি কাম কৰিব লাগিছিলে সেইখিনি কৰিব পাৰিছেনে নাই, এই গোটেই কথাবিলাক চোৱা চিতা কৰাৰ বাবে এখন কমিশ্যনৰ গঠন কৰা হৈছিলে, নেশ্যনেল কমিশ্যন ফৰ SCs এণ্ড STs বুলি আমি ক'ব পাৰোঁ সেই কমিশ্যনখনকে। আৰু আমি মনত ৰাখিব লাগিব যে এইখন এখন কনষ্টিটিউশ্যনেল বডি। আমি কনষ্টিটিউশ্যনেল বডি বুলি কাক কওঁ? যিখন বডি কনষ্টিটিউশ্যনৰ দ্বাৰাই গঠন কৰা হয়, কনষ্টিটিউশ্যনেল ষ্টেটাছ এটা পায়, সেই বডিখনক আমি কনষ্টিটিউশ্যনেল বডি বুলি কওঁ। আৰু আমি পাব পাৰোঁ ষ্টেচুটাৰী বডি। ষ্টেচুটাৰী বডি কিছুমান পাৰ্লিয়ামেণ্টৰ ল পাছ কৰি পিনে এক্সিকিউটিভৰ দ্বাৰা নিৰ্মাণ কৰা হয়, আৰু সেইবিলাকক আমি ষ্টেচুটাৰী বডি বুলি কওঁ। গতিকে এনেকুৱা ধৰণে আমি বিভিন্ন ধৰণৰ বডি পাব পাৰোঁ। আৰু আমি মনত ৰাখিব লাগিব যে নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যন যিখন আমি আলোচনা কৰিছিলোঁ, নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যনখন আছিলে আমাৰ ষ্টেচুটাৰী বডি। আকৌ আমি নেশ্যনেল কমিশ্যন ফৰ SCs এণ্ড ST যিখিনি আলোচনা কৰিছোঁ সেইটো আছে আমাৰ কনষ্টিটিউশ্যনেল বডি। এক্সামৰ বাবে খুব বেছি ইম্পৰ্টেণ্ট এই কথাটো। গতিকে ইয়াত দিয়া ইনফৰ্মেশ্যনখিনি এনেধৰণৰ: দ্য নেশ্যনেল কমিশ্যন ফৰ SCs এণ্ড STs হেভ বিন এষ্টাব্লিছ আণ্ডাৰ দ্য আৰ্টিকল 338 এণ্ড 338A। গতিকে এইকেইটা আৰ্টিকল খুব বেছি ইম্পৰ্টেণ্ট আমাৰ এক্সামৰ বাবে। আমাক সুধি দিব পাৰে যে নেশ্যনেল কমিশ্যন ফৰ SC আৰু ST কোনটো আৰ্টিকেলে এই কমিশ্যনখনৰ লগত ডিল কৰে, তেতিয়াহ'লে আমি ক'ব লাগিব 338 আৰু 338A। দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট। আৰ্টিকলকেইটা আমি মনত ৰাখিবই লাগিব এক্সামৰ বাবে ৰেচপেক্টিভলি এজ এ কনষ্টিটিউশ্যনেল বডি। গতিকে এইটো এটা কনষ্টিটিউশ্যনেল বডি আমি ইতিমধ্যে আলোচনা কৰিলোঁ। গতিকে নেক্সট দিয়া আছে, দে ইনভেষ্টিগেট অল মেটাৰ্ছ ৰিলেটেড টু কনষ্টিটিউশ্যনেল এণ্ড আদাৰ লিগেল ছেফগাৰ্ডছ ফৰ SCs এণ্ড STs এণ্ড ৰিপৰ্ট টু দ্য প্ৰেচিডেণ্ট। গতিকে অন দেয়াৰ ৱৰ্কিং। গতিকে এই কথাটো খুব বেছি মন কৰিবলগীয়া যে এওঁলোকৰ কাম কাজ কি, তেওঁলোকে কনষ্টিটিউশ্যনেল যিবিলাক ছেফগাৰ্ড প্ৰদান কৰা হৈছে আৰু লিগেল ছেফগাৰ্ড যিবিলাক প্ৰদান কৰা হৈছে SC আৰু ST বিলাকক, তেওঁলোকৰ চোৱা চিতা কৰাৰ কাম বা তেওঁলোকৰ কেনেধৰণে কাম কাজবিলাক আগবাঢ়িছে বা ইভালুৱেট কৰা, যাতে তেওঁলোকে বেনিফিটখিনি সহজে পাব পাৰে, এই গোটেই কথাবিলাক চোৱা চিতা কৰাৰ বাবে নেশ্যনেল কমিশ্যন ফৰ SCs এণ্ড STs গঠন কৰা হৈছে। আৰু তেওঁলোকে নিজৰ কাম কাজবিলাক কাক ৰিপৰ্ট কৰে? প্ৰেচিডেণ্টক। দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট। আমি মনত ৰাখিব লাগিব যে নেশ্যনেল কমিশ্যন ফৰ SC আৰু STয়ে নিজৰ কাম কাজবিলাক কাক ৰিপৰ্ট কৰে? আমাক সুধি দিব পাৰে প্ৰেচিডেণ্ট। গতিকে সভাপতিক বা প্ৰেচিডেণ্টক তেওঁলোকে ৰিপৰ্ট কৰে। ইয়াত দিয়া আছে এণ্ড অলছ' এডভাইজ অন দ্য প্লেনিং প্ৰচেছ। গতিকে এই কমিটিখনৰ প্ৰেচিডেণ্টৰ কথা কোৱা হোৱা নাই, সভাপতি মই ভুলতে কৈ পালোঁ, প্ৰেচিডেণ্ট মানে আমাৰ ইণ্ডিয়াৰ প্ৰেচিডেণ্টৰ কথা কোৱা হৈছে। গতিকে তাৰপাছত ইয়াত দিয়া আছে এণ্ড অলছ' এডভাইজ অন দ্য প্লেনিং প্ৰচেছ ফৰ ছ'চিঅ' ইকনমিক
ডেভেলপমেণ্ট অফ SCs and STs গতিকে SC বা শ্বেডিউল কাষ্ট আৰু শ্বেডিউল ট্ৰাইবৰ যিবিলাক ছ'চিঅ' ইকনমিক সামাজিক অৰ্থনৈতিক যিবিলাক ডেভেলপমেণ্টৰ কাম কাজ আছে সেই গোটেই কথাবিলাকৰ এটা প্লেনিং আগবঢ়ায় এওঁলোকে নেশ্যনেল কমিশ্যন ফৰ SCs আৰু ST বিলাকে এই কমিশ্যনখনে তেওঁলোকে শ্বেডিউল কাষ্ট আৰু শ্বেডিউল ট্ৰাইবৰ মানুহসকলৰ বাবে ডেভেলপমেণ্টৰ কি এজেণ্ডা হ'ব বা ছ'চিঅ' ইকনমিকভাৱে তেওঁলোকৰ লাইফষ্টাইলটো ডেভেলপ কৰিবৰ কাৰণে কি প্লেনিং কৰা হ'ব কেনেধৰণে কাম কাজবিলাক আগবাঢ়িব এই গোটেই কথাবিলাক প্লেন কৰে এই নেশ্যনেল কমিশ্যন ফৰ SC and ST গতিকে এইখিনি কথা আমি মন কৰিবলগীয়া গতিকে এক্সাম পাৰ্চপেক্টিভৰ বাবে আমি মন কৰিব লাগিব যে নেশ্যনেল কমিশ্যন ফৰ SC আৰু ST এইখন এখন কনষ্টিটিউচনেল বডি তাৰপাছত 338 আৰু 338A এই দুয়োটা আৰ্টিকলে এই নেশ্যনেল কমিশ্যন ফৰ SC আৰু ST লগত ডিল কৰে এওঁলোকে নিজৰ কাম কাজবিলাক ৰিপৰ্ট কৰে টু দ্য প্ৰেচিডেণ্ট আৰু এওঁলোকে SC আৰু STৰ বাবে বিভিন্ন ধৰণৰ লিগেল আৰু কনষ্টিটিউচনেল ছেফগাৰ্ডবিলাকৰ চোৱা চিতা কৰে লগতে এওঁলোকে SC আৰু ST বা শ্বেডিউল কাষ্ট আৰু শ্বেডিউল ট্ৰাইবৰ মানুহবিলাকৰ বাবে ছ'চিঅ' ইকনমিক ডেভেলপমেণ্টৰ কাৰণে বিভিন্ন ধৰণৰ পলিচি মেকিং বা বিভিন্ন ধৰণৰ পৰামৰ্শ আগবঢ়ায় গতিকে এইখিনি আছিলে আমাৰ নেশ্যনেল কমিশ্যন ফৰ SC আৰু STৰ বিভিন্ন ধৰণৰ লাগতিয়াল ইনফৰ্মেশ্যন গতিকে এই ইনফৰ্মেশ্যনখিনি খুব সংক্ষেপে আমি আলোচনা কৰিলোঁ গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ থেংকছ ফৰ ৱাচিং নমস্কাৰ বন্ধুসকল আমি আলোচনা কৰি আছোঁ পইণ্ট ৱাইজ ইণ্ডিয়ান পলিটি যাতে আমি প্ৰত্যেকটা ইণ্ডিয়ান পলিটিৰ সৰু সৰু টপিক যাতে আমি কম সময়ৰ ভিতৰত কভাৰ কৰি ল'ব পাৰোঁ আৰু এক্সামৰ বাবে আমি যাতে এটা ৰেডি ষ্টেজ আমি লাভ কৰিব পাৰোঁ যাতে আমি প্ৰত্যেকটা এক্সামত ইণ্ডিয়ান পলিটিৰ পৰা অহা কুৱেশ্যনবিলাক আমি এটেম্প্ট কৰিব পাৰোঁ গতিকে সেই ক্ষেত্ৰতে আমি এই ভিডিঅ' ছিৰিজটো আলোচনা কৰি আছোঁ আৰু আজিৰ এই ভিডিঅ' পাৰ্টটোৰ আমাৰ বিষয় হ'ল কনষ্টিটিউচনেল এমেণ্ডমেণ্টছ গতিকে আমি যোনটো সংবিধান সংশোধন কৰা বুলি কওঁ সংবিধানৰ সংশোধন কৰা বুলি কওঁ বা আমি জানো যে ভাৰতবৰ্ষৰ সংবিধানখন সকলোতকৈ বিশ্বৰ ভিতৰত দীৰ্ঘতম লিখিত সংবিধান বা লেণ্ডিয়েষ্ট লিখিত সংবিধান গতিকে আমাৰ সংবিধানখন এনেকুৱা নহয় যে খুব বেছি ৰিজিড বা আমাৰ সংবিধানখন এনেকুৱা নহয় যে আমাৰ যেতিয়া সংবিধান সংশোধনী যোনখন সভা 1946 যেতিয়া স্থাপন কৰা হৈছিলে কনষ্টিটিউৱেণ্ট এছেম্বলিৰ তেওঁলোকে যেতিয়া দুবছৰৰ অন্তত যিখন আমাৰ সংবিধান নিৰ্মাণ কৰি উলিয়াইছিলে সেই সংবিধানখন এনেকুৱা নহয় যে তেতিয়া তেওঁলোকে যিখিনি ৰুল লিখিত ভাষাৰে তাত থৈ দিছিলে সেই ৰুলখিনি আমি কেতিয়াও চেঞ্জ কৰিব নোৱাৰিম তাত এটা কনষ্টিটিউচনেল এমেণ্ডমেণ্ট বুলি এটা বস্তু ইনক্লুড কৰা হৈছিলে যাৰ জৰিয়তে আমি সময় সাপেক্ষে ভাৰতবৰ্ষৰ সংবিধানখনত বিভিন্ন ধৰণে সাল সলনি কৰি থাকিব পাৰোঁ বা সময়ৰ সলনি হোৱাৰ লগে লগে আমাৰ প্ৰয়োজনবোৰো সলনি হয় আমি জানো কি আমি যদি চাওঁ তেতিয়াহ'লে 1950ৰ সেই সময়ছোৱাখিনিত কম্পিউটাৰৰ ইমান ইউজ নাছিলে কিন্তু আজি আমি 2020ত যদি চাওঁ তেতিয়াহ'লে আমাৰ গোটেই কাম কাজবিলাকৰ 60 to 70% কাম কাজ আমি কম্পিউটাৰৰ থ্ৰু দিয়ে কৰোঁ গতিকে কিমান ডাঙৰ এটা চেঞ্জ গতিকে সেই সময়ত কোনেও সেই চেঞ্জটো ভাবিব পৰা নাছিলে বা নোৱাৰে গতিকে সেই ক্ষেত্ৰত আমি সময় সাপেক্ষে সংবিধানখনত আমাৰ ৰুল কিছুমান চেঞ্জ কৰিব লাগিব আৰু মানুহৰ প্ৰয়োজন অনুসৰি আমি কিছুমান বস্তু ইনক্লুড কৰিবলগীয়া হ'ব পাৰে গতিকে সেইবাবে সংবিধানখনত সাল সলনি কৰিব পৰাকৈ কনষ্টিটিউচনেল এমেণ্ডমেণ্টছ বুলি এটা বস্তু ইনক্লুড কৰা হ'ল যাৰ জৰিয়তে আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনত আমি সময় সাপেক্ষে কিছু সাল সলনি কৰি থাকিব পাৰোঁ গতিকে কেনেধৰণে সাল সলনি কৰিব পাৰোঁ আমি স্পেচিয়েল মেজৰিটি বা চিম্পল মেজৰিটিৰ দ্বাৰা গতিকে এই গোটেই কথাবিলাক আমি আলোচনা কৰিম আৰু আমি এক্সাম পাৰ্চপেক্টিভৰ বাবে কিখিনি কথা ইম্পৰ্টেণ্ট সেই গোটেই কথাখিনি আমি ইয়াত চাম গতিকে ইয়াত হেডিংটো দিয়া আছে কনষ্টিটিউচনেল এমেণ্ডমেণ্টছ ইয়াত দিয়া আছে আণ্ডাৰ আৰ্টিকল 368 অফ দ্য কনষ্টিটিউশ্যন পাৰ্লিয়ামেণ্ট হেজ দ্য পাৱাৰ অফ এমেণ্ডিং দ্য কনষ্টিটিউশ্যন গতিকে পাৰ্লিয়ামেণ্টৰ পাৱাৰ থাকে কনষ্টিটিউশ্যনখন এমেণ্ড কৰাৰ বাবে আমাৰ সুধি দিব পাৰে যে কনষ্টিটিউশ্যনখন এমেণ্ড কৰাৰ বাবে আইন কোনে বনাব পাৰে পাৰ্লিয়ামেণ্টে দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট আৰু কোনটো আৰ্টিকলে কনষ্টিটিউচনেল এমেণ্ডমেণ্টছ বা এমেণ্ডমেণ্টৰ প্ৰচিডিউৰটো কোনটো আৰ্টিকলে প্ৰভাইড কৰে তেতিয়াহ'লে আমি ক'ব লাগিব আৰ্টিকল 368 কনষ্টিটিউচনেল এমেণ্ডমেণ্টছ বুলি যোনখিনি আমাৰ ছেকশ্যন আছে সেইখিনি প্ৰভাইড কৰে গতিকে আমি আৰ্টিকল 368ৰ জৰিয়তে কনষ্টিটিউশ্যনত এমেণ্ডমেণ্ট বা সংশোধন কৰিব পাৰোঁ গতিকে ইয়াত দিয়া আছে কনষ্টিটিউশ্যনৰ এমেণ্ডমেণ্টৰ বিভিন্ন ধৰণৰ প্ৰক্ৰিয়াবিলাক ইয়াত দিয়া আছে মেথড অফ চিম্পল মেজৰিটি গতিকে চিম্পল মেজৰিটিৰ দ্বাৰা আমি যিবিলাক নতুন এখন ষ্টেট নিৰ্মাণ কৰা দুখন ষ্টেট লগাই এখন ষ্টেট নিৰ্মাণ কৰা বা এখন ষ্টেটৰ পৰা দুভাগ কৰি দুখন ষ্টেট নিৰ্মাণ কৰা বা দুখন ষ্টেটৰ কিছু অংশ মিলাই এখন নতুন ষ্টেট নিৰ্মাণ কৰা গতিকে বা এখন ষ্টেটৰ নাম চেঞ্জ কৰা বা এখন ষ্টেটৰ বাউণ্ডাৰী চেঞ্জ কৰা এই গোটেই কথাবিলাক আমি চিম্পল মেজৰিটিৰ দ্বাৰা সংশোধন কৰিব
কৰিব পাৰোঁ গতিকে ইয়াত দিয়া আছে মেথড অফ চিম্পল মেজৰিটি দ্য কনষ্টিটিউশ্যন কেন বি এমেণ্ডেড বাই চিম্পল মেজৰিটি ইন মেটাৰ্ছ গতিকে কি বিষয়ত ৰিলেটিং টু চিটিজেনশ্বিপ গতিকে নাগৰিকত্বৰ বিষয়ত এবলিচিং অৰ ক্ৰিয়েটিং ছেকেণ্ড চেম্বাৰ্ছ ইন দ্য ষ্টেট ক্ৰিয়েশ্যন অফ ষ্টেটছ or alteration of boundaries of existing states গতিকে এই কথাখিনিকে আমি আলোচনা কৰিলোঁ এই সংশোধনবিলাকৰ কাৰণে সিম্পল মেজৰিটিৰ প্ৰয়োজন আকৌ নেক্সট আছে by special majority constitutional amendments must be passed by each house by a majority of the total membership of that house and by a majority of not less than 2/3 of the members of that house present and voting গতিকে হাউচ মানে ইয়াৰ পাৰ্লিয়ামেণ্টৰ কথা কোৱা হৈছে গতিকে তাত উপস্থিত থকা মানুহৰ 2/3 মেজৰিটিৰ দ্বাৰা এই বিলবিলাক পাছ হ'ব লাগিব তেতিয়া তাক আমি স্পেচিয়েল মেজৰিটিৰ দ্বাৰা পাছড বিল বুলি কওঁ গতিকে বিভিন্ন ধৰণৰ এমেণ্ডমেণ্ট বহু প্ৰকাৰৰ এমেণ্ডমেণ্টত আমাৰ স্পেচিয়েল মেজৰিটিৰ প্ৰয়োজন হয় আকৌ এটা আমি এমেণ্ডমেণ্টৰ প্ৰক্ৰিয়া পাম য'ত স্পেচিয়েল মেজৰিটিৰ উপৰিও ষ্টেটবিলাকৰ এটা হাফ অফ দ্য ষ্টেট যদি 50খন ষ্টেট থাকে তাৰ 25খন ষ্টেটৰ দ্বাৰাই পাছ হ'ব লাগিব সেনেকুৱা এখন আকৌ এমেণ্ডমেণ্টৰ আমি এটা তাৰ লগত ৰিলেটেড এটা আমি এমেণ্ডমেণ্টৰ প্ৰক্ৰিয়া পাম ইয়াত দিয়া আছে ইন দ্য থাৰ্ড মেথড ইন দিছ মেথড এপাৰ্ট ফ্ৰম পাছিং থ্ৰু এ স্পেচিয়েল মেজৰিটি গতিকে স্পেচিয়েল মেজৰিটিৰ দ্বাৰা পাছ হোৱাৰ উপৰিও ইন পাৰ্লিয়ামেণ্ট ইট শুড অলছ' বি পাছড বাই হাফ দ্য ষ্টেটছ লেজিছলেচাৰ গতিকে ষ্টেট লেজিছলেচাৰ বা ষ্টেটৰ যিবিলাক আমাৰ লেজিছলেচাৰ থাকে তেওঁলোকৰ হাফ অফ দ্য ষ্টেট লেজিছলেচাৰেও পাছ কৰিব লাগিব স্পেচিয়েল মেজৰিটি থকাৰ উপৰিও গতিকে এইকেইটা আছিলে আমাৰ মেজৰিটি বা আমাৰ যিবিলাক কনষ্টিটিউচনেল এমেণ্ডমেণ্ট যিবিলাক আমি এক্ট পাছ কৰোঁ সেইবিলাকৰ লগত ৰিলেটেড বিভিন্ন ধৰণৰ এমেণ্ডমেণ্টৰ প্ৰক্ৰিয়া তাত আমাক লাগে চিম্পল মেজৰিটি যিবিলাক আমাৰ চিটিজেনশ্বিপ তাৰপিছত নতুন ষ্টেট ক্ৰিয়েট কৰা বাউণ্ডাৰীৰ অল্টাৰেশ্যন বা ষ্টেটৰ নামৰ সাল সলনি সেইবিলাকত আমাৰ চিম্পল মেজৰিটিৰ প্ৰয়োজন হয় আকৌ কিছু ক্ষেত্ৰত আমাক স্পেচিয়েল মেজৰিটিৰ প্ৰয়োজন হয় তাৰপিছত আকৌ কিছু ক্ষেত্ৰত স্পেচিয়েল মেজৰিটিৰ লগতে হাফ অফ দ্য ষ্টেট লেজিছলেচাৰৰ পৰাও পাছ হোৱাটো খুব বেছি দৰকাৰী আকৌ কনষ্টিটিউচনেল এমেণ্ডমেণ্ট আমি কিমান নম্বৰ আৰ্টিকল থ্ৰু দি পাব পাৰোঁ আৰ্টিকল 368 দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট আকৌ কোনে কনষ্টিটিউচনৰ যিবিলাক সাল সলনি কৰিব পৰা পাৱাৰ কাৰ আছে পাৰ্লিয়ামেণ্টৰ গতিকে এই কথাখিনি খুব বেছি ইম্পৰ্টেণ্ট আমি আজিৰ এই ভিডিঅ' পাৰ্টটোত আলোচনা কৰিলোঁ কনষ্টিটিউচনেল এমেণ্ডমেণ্ট বা সংবিধানৰ সংশোধনী প্ৰক্ৰিয়াবিলাক গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আগলৈকে ভিডিঅ'বিলাক চাই থাকিবলৈ অনুৰোধ জনালোঁ আৰু যদি ভিডিঅ'টো ইনফৰ্মেটিভ আছিলে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ জনালোঁ গতিকে ধন্যবাদ চোৱাৰ বাবে থেংকছ ফৰ ৱাচিং নমস্কাৰ বন্ধুসকল আমি আলোচনা কৰি আছোঁ পইণ্ট ৱাইজ ইণ্ডিয়ান পলিটি আৰু এই চিৰিজটোৰ জৰিয়তে আমি ইণ্ডিয়ান পলিটি বা ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ ইম্পৰ্টেণ্ট টপিকবিলাক আলোচনা কৰি আছোঁ যাতে আমি প্ৰত্যেকটা এক্সামৰ বাবে আমি এটা ৰেডি হ'ব পাৰোঁ যাতে আমি এক্সামৰ বাবে ইয়াৰ পৰা আহিব পৰা কুৱেশ্যনবিলাক আমি ভালদৰে এটেম্প্ট কৰিব পাৰোঁ আৰু যাতে আমি কুৱেশ্যন এৰি আহিবলগীয়া নহয় সেই ক্ৰমতে আমি ইন শ্বৰ্ট খুব সংক্ষেপে আমি কথাবিলাক আলোচনা কৰি আছোঁ আৰু এটা বেছিক আমি আইডিয়া লৈছোঁ আৰু যদি আপোনালোকে ইণ্ডিয়ান পলিটিৰ কিতাপখনৰ সম্পূৰ্ণ লাইন বাই লাইন এক্সপ্লেনেশ্যনকৈ ইণ্ডিয়ান পলিটি যিখন লক্ষ্মীকান্তৰ দ্বাৰা ৰিটেন ইণ্ডিয়ান পলিটিৰ বাবে বাইবেল বুলি কোৱা হয় সেই বুকখনৰ যদি আপোনালোকে বুজিব খোজে তেতিয়াহ'লে মোৰ এই প্লেলিষ্টত যাই চেক কৰিব ইণ্ডিয়ান পলিটি বাই লক্ষ্মীকান্ত বুলি ভিডিঅ' চিৰিজটোত খুব একদম প্ৰত্যেকটা চেপ্টাৰ লাইন বাই লাইন এক্সপ্লেইন কৰা আছে আপোনালোকে সেই ভিডিঅ'কেইটা চালে গোটেই কিতাপখনৰে আপোনালোকে ভিডিঅ' পাব সেই ভিডিঅ'বিলাক চালে আপোনালোকে ইণ্ডিয়ান পলিটিখন খুব ভালদৰে প্ৰিপেয়াৰ কৰিব পাৰিব আৰু তাৰেই এইটো হ'ল এই ভিডিঅ'কেইটা আমি যিখিনি বৰ্তমান আলোচনা কৰি আছোঁ সেই কিতাপখনৰে শ্বৰ্ট ফৰ্ম অতি সংক্ষেপে এক্সামৰ বাবে দৰকাৰী কথাখিনিহে আমি আলোচনা কৰি আছোঁ কিন্তু সেই কিতাপখনৰ আপোনালোকে লাইন বাই লাইন যদিহে চাই লয় তেতিয়াহ'লে কোনো এটা এক্সামত আৰু ইণ্ডিয়ান পলিটিৰ পৰা একো প্ৰব্লেম নহয় গতিকে আহক আজি আমি এই ভিডিঅ'ৰ পাৰ্টটোত আলোচনা কৰিম বেছিক ফিচাৰ্ছ গতিকে আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনখন আমি জানো যে বিশ্বৰ ভিতৰতে সকলোতকৈ দীৰ্ঘতম লিখিত সংবিধান আৰু এই সংবিধানখনৰ কিছুমান বিশেষত্ব আছে আমি জানো যে ভাৰতবৰ্ষৰ কোনো ধৰণৰ আমাৰ অফিচিয়েল ৰিলিজন নাই বা কোনো ধৰণৰ ধৰ্ম নাই ভাৰতবৰ্ষ এখন ধৰ্ম নিৰপেক্ষ ৰাষ্ট্ৰ ভাৰতবৰ্ষৰ সেনেকুৱা ধৰণৰ বিশেষ কিছুমান বৈশিষ্ট্য আছে আৰু সেইবিলাকেই ভাৰতবৰ্ষৰ সংবিধানখনক ইউনিক এটা ফিচাৰ্ছ প্ৰদান কৰে বা ভাৰতবৰ্ষৰ যোনটো জুডিচিয়েল ছিষ্টেম সেইটো এটা ইণ্ডিপেণ্ডেণ্ট বডি আৰু তেওঁলোকক কোনো ধৰণৰ লেজিছলেচাৰ বা এক্সিকিউটিভৰ তেওঁলোকৰ ইম্পেক্ট নাথাকে বা তেওঁলোকে প্ৰভাৱ বিস্তাৰ কৰিব নোৱাৰে জুডিচিয়াৰীৰ ওপৰত জুডিচিয়াৰীৰ ইণ্ডিপেণ্ডেণ্ট হিচাপে কাম কৰে আমাৰ ভাৰতবৰ্ষত ফ্ৰী আৰু ফেয়াৰ ইলেকশ্যন স্থাপন কৰাৰ বাবে ইলেকশ্যন কমিশ্যনৰ গঠন কৰা হৈছে গতিকে এনেধৰণে ভাৰতবৰ্ষত বিভিন্ন ধৰণৰ বিশেষত্ব আছে আৰু সেই বিশেষত্ববিলাকেই আমি
কিছু ক্ষেত্ৰত বেছিক ফিচাৰ্ছ হিচাপে কওঁ আমি ভাৰতবৰ্ষ এখন সেকুলাৰ ৰাষ্ট্ৰ গতিকে ভাৰতবৰ্ষত কোনো ধৰণৰ আমাৰ অফিচিয়েল ধৰ্ম নাই বা কোনো এটা ধৰ্মক আমাৰ ভাৰতবৰ্ষৰ চৰকাৰখনে এলিট বুলি পিনে ট্ৰিট নকৰে বা কোনো এটা ধৰ্মক তেওঁলোকে কিছু সুবিধা দিয়ে আন এটা ধৰ্মক তেওঁলোকে সুবিধা নিদিয়াকৈ নাথাকে তেতিয়া তেওঁলোকে সকলোকে সমান দৃষ্টিৰে চায় গতিকে এইবিলাক হয় ভাৰতবৰ্ষৰ কিছুমান বেছিক ফিচাৰ্ছ ভাৰতবৰ্ষৰ সংবিধানখনৰ বেছিক ফিচাৰ্ছ গতিকে আমি জানো যে আৰ্টিকল 368ৰ জৰিয়তে ভাৰতবৰ্ষৰ সংবিধানখনত সময় সাপেক্ষে প্ৰয়োজন অনুসৰি কিছুমান সাল সলনি কৰাৰ বাবে কনষ্টিটিউচনেল এমেণ্ডমেণ্ট বুলি এটা প্ৰক্ৰিয়া উত্থাপন কৰা হৈছে বা উল্লেখ কৰা হৈছে আৰ্টিকল 368ৰ জৰিয়তে আমি এই সংবিধান সংশোধন বা এমেণ্ডমেণ্ট কৰিব পাৰোঁ বা কনষ্টিটিউচন এমেণ্ডমেণ্ট আমি কৰিব পাৰোঁ কিন্তু আমাৰ সংবিধানখনৰ কিছুমান কেৰেক্টাৰ থাকে সেই কেৰেক্টাৰকেইটা আমি এই সাল সলনি কৰি পিনে কেতিয়াও চেঞ্জ কৰিব নোৱাৰোঁ গতিকে আমি জানো যে ভাৰতবৰ্ষ এখন সেকুলাৰ ৰাষ্ট্ৰ বা কোনো ধৰণৰ ধৰ্ম নিৰপেক্ষ এখন ভাৰতবৰ্ষৰ ৰাষ্ট্ৰ কিন্তু কাইলৈ আমি এমেণ্ডমেণ্ট কৰি কেনেতো আমি যদি সেকুলাৰ ৰাষ্ট্ৰৰ পৰা আমি চেঞ্জ কৰি ভাৰতবৰ্ষ এখন আমি হিন্দু ধৰ্মৰ অকল ৰাষ্ট্ৰ বুলি চিনাক্ত কৰি দিব পাৰোঁ সেই ক্ষেত্ৰতে ভাৰতবৰ্ষৰ সংবিধানখনে কিছুমান বেছিক ফিচাৰ্ছ বুলি কিছুমান কেৰেক্টাৰ আইডেণ্টিফাই কৰিছে আৰু যদিও বা আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনে আৰ্টিকল 368ৰ জৰিয়তে সংবিধানখন সংশোধন কৰিব পৰা পাৱাৰ পাৰ্লিয়ামেণ্টক দিছে কিন্তু এই বেছিক ফিচাৰ্ছ ভাৰতবৰ্ষৰ যিখিনি বেছিক কেৰেক্টাৰ থাকে ভাৰতবৰ্ষৰ সংবিধানখনৰ সেইখিনি কেতিয়াও এই এমেণ্ডমেণ্টৰ জৰিয়তে চেঞ্জ কৰিব নোৱাৰিব গতিকে যিখিনি বস্তু বা যিখিনি কেৰেক্টাৰ ভাৰতবৰ্ষৰ সংবিধানখনৰ যিখিনি কেৰেক্টাৰ কোনো ধৰণৰ কনষ্টিটিউচনেল এমেণ্ডমেণ্টৰ জৰিয়তেও চেঞ্জ কৰা বা সংশোধন কৰা সম্ভৱ নহয় সেই কথাখিনিকেই বা সেই কেৰেক্টাৰখিনিকে আমি বেছিক ফিচাৰ্ছ বুলি কওঁ ভাৰতবৰ্ষৰ সংবিধানখনৰ আৰু এই বেছিক ফিচাৰ্ছখিনি কোনো ধৰণৰ সংশোধনী বা কোনো ধৰণৰ কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে বা সংবিধান সংশোধনী আইনৰ জৰিয়তেও চেঞ্জ কৰিব নোৱাৰি গতিকে কিন্তু সুপ্ৰিম কোৰ্টে বৰ্তমানেও বেছিক ফিচাৰ্ছ বুলি ক'লে ইণ্ডিয়ান কনষ্টিটিউচনখনৰ কোনখিনি কেৰেক্টাৰক আইডেণ্টিফাই কৰিব পাৰি তাৰ ওপৰত কোনো ধৰণৰ এক্সপ্লেনেশ্যন দিয়া নাই বা আমি জানো যে সংবিধানৰ বিভিন্ন ধৰণৰ কথাবিলাক এক্সপ্লেইন কৰাৰ দায়িত্ব সুপ্ৰিম কোৰ্টৰ থাকে সুপ্ৰিম কোৰ্টে এতিয়াও এক্সপ্লেইন কৰি পিনে ফাইনেল কৰি দিয়া নাই যে পাৰ্টিকুলাৰ এইকেইটাহে ভাৰতবৰ্ষৰ সংবিধানখনৰ বেছিক ফিচাৰ্ছ যদি সুপ্ৰিম কোৰ্টৰ ফালৰ পৰা কোৱা হয় যে এই পাৰ্টিকুলাৰ এৰিয়াটোৰ ভিতৰত এইকেইটা বিষয়হে ভাৰতবৰ্ষৰ কনষ্টিটিউচনখনৰ বেছিক ফিচাৰৰ আণ্ডাৰত পৰে তেতিয়াহ'লে পাৰ্লিয়ামেণ্টৰ দ্বাৰা নিশ্চয় কিবা নহয় কিবা এটাকৈ ইয়াৰ বাহিৰৰ পৰা কিছু অংশ উলিয়াই পৰাই তাৰ পৰা এমেণ্ডমেণ্ট কৰিব পৰা যাব আৰু তেতিয়াহ'লে সুপ্ৰিম কোৰ্টে আকৌ ক'ব নোৱাৰিব যে এইটোও বেছিক ফিচাৰৰ আণ্ডাৰত পৰে সেইকাৰণে সুপ্ৰিম কোৰ্টে কেতিয়াও এক্সপ্ৰেছ কৰা নাই যে পাৰ্টিকুলাৰ এইকেইটা বস্তুহে বেছিক ফিচাৰ্ছ গতিকে তেওঁলোকে টাইম টু টাইম সংবিধান সংশোধনী আইনবিলাক বা কনষ্টিটিউচনেল এমেণ্ডমেণ্ট আইনবিলাক পৰ্যালোচনা কৰি তেওঁলোকে ডিচিশ্যন বা তেওঁলোকে ডিক্লেৰেশ্যন দি থাকে যে এইটো সংবিধানৰ বেছিক ফিচাৰ্ছ এইটো কোনো অধ্যায় এমেণ্ডমেণ্ট কৰিব নোৱাৰিব এনেধৰণে যোনটো জুডিচিয়েল চুপ্ৰিমেচি আছে বা তেওঁলোকে যোনটো ন্যায়পালিকাৰ পাৰ্লিয়ামেণ্টৰ মনমানি যাতে কৰিব নোৱাৰে সেই ক্ষেত্ৰত জুডিচিয়েল ক্ষেত্ৰত এইটো খুব বেছি ইম্পৰ্টেণ্ট এটা ষ্টেপ বুলি আমি ক'ব পাৰোঁ গতিকে বেছিক ফিচাৰ্ছৰ লগত ৰিলেটেড ইনফৰ্মেশ্যনখিনি ইয়াত আমি চাই ল'ম ইয়াত দিয়া আছে দ্য প্ৰেজেণ্ট পজিশ্যন is that the parliament under article 368 can amend any part of the constitution including the fundamental rights but without affecting the basic features of the constitution গতিকে আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনৰ যিখন আমাৰ আৰ্টিকল 368ৰ জৰিয়তে কনষ্টিটিউচনেল এমেণ্ডমেণ্টৰ প্ৰক্ৰিয়াটো দিয়া হৈছে তাৰ জৰিয়তে ভাৰতবৰ্ষৰ সংবিধানখনৰ যিকোনো পাৰ্ট এমেণ্ডমেণ্ট কৰিব পাৰি বা সাল সলনি কৰিব পাৰি ইনক্লুডিং ফাণ্ডামেণ্টেল ৰাইটছতো সাল সলনি কৰিব পাৰি কিন্তু বেছিক ফিচাৰ্ছৰ কোনো ধৰণৰ সাল সলনি কৰিব নোৱাৰি ইয়াত দিয়া আছে however the Supreme Court is yet to define or clarify as to what constitutes the basic features of the constitution গতিকে সুপ্ৰিম কোৰ্টে এতিয়ালৈকে কিন্তু কোনো ধৰণে এক্সক্লুচিভলি কোৱা নাই যে অকল এইকেইটা বস্তুহে আমাৰ ভাৰতবৰ্ষৰ সংবিধানৰ বেছিক ফিচাৰ্ছ গতিকে তেওঁলোকে টাইম টু টাইম বিভিন্ন ধৰণৰ জাজমেণ্টৰ জৰিয়তে বেছিক ফিচাৰ্ছ কি তেওঁলোকে আইডেণ্টিফাই কৰি থাকে গতিকে ইয়াত দিয়া আছে ফ্ৰম দ্য ভেৰিয়াছ জাজমেণ্টছ দ্য ফলোয়িং হেভ ইমাৰ্জড এজ বেছিক ফিচাৰ্ছ গতিকে আমাৰ যিবিলাক সুপ্ৰিম কোৰ্টৰ ভেৰিয়াছ জাজমেণ্টছ আছে প্ৰিভিয়াছলি তেওঁলোকে দিয়া সেই কথাখিনিৰ পৰা আমি ভাৰতবৰ্ষৰ সংবিধানৰ কিছুমান বেছিক ফিচাৰ্ছ বুলি আমি ইতিমধ্যে আলোচনা কৰিব পাৰোঁ সেইবিলাক হ'ল চুপ্ৰিমেচি অফ কনষ্টিটিউচন গতিকে ভাৰতবৰ্ষৰ সংবিধানখনেই সৰ্বেসৰ্বা বা সেকুলাৰ কেৰেক্টাৰ অফ দ্য কনষ্টিটিউচন ভাৰতবৰ্ষ এখন ধৰ্ম নিৰপেক্ষ ৰাষ্ট্ৰ গতিকে এইবিলাক হ'ল আমাৰ বেছিক ফিচাৰ্ছ এইবিলাক কোনো সংবিধান সংশোধনী আইনে চেঞ্জ কৰিব নোৱাৰে ছেপাৰেশ্যন অফ পাৱাৰ্ছ বিটুইন লেজিছলেচাৰ এক্সিকিউটিভ আৰু জুডিচিয়াৰী গতিকে তেওঁলোকৰ সম্পূৰ্ণ বেলেগ কাম কাজ তাৰপিছত দিয়া আছে ফেডাৰেল কেৰেক্টাৰ অফ দ্য কনষ্টিটিউচন জুডিচিয়েল ৰিভিউ ৰুল অফ ল পাৰ্লিয়ামেণ্টাৰী চিষ্টেম ফ্ৰী এণ্ড ফেয়াৰ ইলেকশ্যন লিমিটেড পাৱাৰ অফ পাৰ্লিয়ামেণ্ট টু এমেণ্ড দ্য কনষ্টিটিউচন গতিকে
ইয়াত আকৌ উল্লেখ কৰা আছে যে পাৰ্লিয়ামেণ্টৰ থ্ৰুদি যে কেৱল মাত্ৰ লিমিটেড এটা ছেকশ্যনতহে লিমিটেড কিছুমান বিষয়বস্তুক লৈহে কনষ্টিটিউশ্যনত এমেণ্ডমেণ্ট কৰিব পাৰিব, সেইটোও এটা বেছিক ফিচাৰ্ছ হিচাপে পৰিগণিত হৈছে। গতিকে পাৰ্লিয়ামেণ্টৰ কোনো ধৰণৰ এক্সক্লুচিভ ৰাইট নাথাকিব। গোটেই সংবিধানখনৰ প্ৰত্যেকটা বস্তু চেঞ্জ কৰাৰ বাবে যাতে এক্সক্লুচিভ ৰাইট নাথাকে, সেই কথাটোও বেছিক ফিচাৰ্ছৰ আণ্ডাৰত পৰে। গতিকে এইখিনি আছিলে আমাৰ বেছিক ফিচাৰ্ছৰ লগত ৰিলেটেড আমাৰ কথা। আমাক দিব পাৰে বিভিন্ন ধৰণৰ এক্সামত, আমাক সুধিব পাৰে যে তলত দিয়া ষ্টেটমেণ্ট কেইটাৰ কোনটো কনষ্টিটিউশ্যনৰ বেছিক ফিচাৰ্ছ, তাত আমাক এইকেইটা অপশ্যন দিব পাৰে। গতিকে আমি যদিহে এইকেইটা অপশ্যন আমাৰ পাওঁ, তেতিয়াহ'লে আমি জানিব লাগিব এইকেইটা আমাৰ বেছিক ফিচাৰ্ছৰ আণ্ডাৰত পৰে। কি পৰে? সুপ্ৰিমেচি অফ দ্য কনষ্টিটিউশ্যন, ছেকুলাৰ কেৰেক্টাৰ অফ দ্য কনষ্টিটিউশ্যন, তাৰপিছত সেপাৰেশ্যন অফ পাৱাৰ্ছ বিটুইন লেজিছলেচাৰ, এক্সিকিউটিভ আৰু জুডিচিয়াৰী। গতিকে আমাৰ বিধায়িকা, কাৰ্যপালিকা আৰু ন্যায়পালিকাৰ কাৰ্যবিলাক বেলেগ বেলেগ। ফেডাৰেল কেৰেক্টাৰ অফ দ্য কনষ্টিটিউশ্যন, জুডিচিয়েল ৰিভিউ, ৰুল অফ ল, পাৰ্লিয়ামেণ্টাৰী চিষ্টেম, ফ্ৰী এণ্ড ফেয়াৰ ইলেকশ্যন, লিমিটেড পাৱাৰ অফ পাৰ্লিয়ামেণ্ট টু এমেণ্ড দ্য কনষ্টিটিউশ্যন। গতিকে এইখিনি আছিলে আমাৰ বেছিক ফিচাৰ্ছ, আৰু আমি আৰ্টিকল 368ৰ জৰিয়তে কনষ্টিটিউশ্যনৰ এমেণ্ডমেণ্টৰ প্ৰক্ৰিয়াবিলাক পাব পাৰোঁ। গতিকে ভিডিঅ'টো চাই যদি ইনফৰ্মেটিভ পালে, তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ জনালোঁ, আৰু আগলৈকেও ভিডিঅ'বিলাক চাই থাকিবলৈ অনুৰোধ জনালোঁ। গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। থেংকছ ফৰ ৱাচিং। নমস্কাৰ বন্ধুসকল, আমি আলোচনা কৰি আছোঁ পইণ্ট ৱাইজ ইণ্ডিয়ান পলিটি ফৰ UPSC, APSC, আছাম পুলিচ, SI বা SSC যিকোনো ধৰণৰ এক্সামৰ বাবে আমাৰ ইণ্ডিয়ান পলিটিৰ আমি বিভিন্ন ধৰণৰ এক্সামত আমি 10ৰ পৰা 20টালৈকে কুৱেশ্যন আহি থকা আমি দেখিবলৈ পাওঁ। আৰু এই কুৱেশ্যনকেইটা এটেম্প্ট কৰিবৰ কাৰণে আমি এই ইণ্ডিয়ান পলিটিৰ সম্যক জ্ঞান থকাটো খুব বেছি দৰকাৰী, আৰু সেই পক্ষতে আমি খুব কম সময়ৰ ভিতৰত যাতে ইনশ্বৰ্ট আমি ইণ্ডিয়ান পলিটিৰ বিষয়ে এটা জ্ঞান ল'ব পাৰোঁ, তাৰ বিষয়ে আমি পইণ্ট ৱাইজ ইণ্ডিয়ান পলিটি আলোচনা কৰি আছোঁ। আৰু ইতিমধ্যে আমি বহুকেইটা পাৰ্ট আলোচনা কৰিছোঁ। গতিকে আজিৰ এই ক্ৰমতে আজি আলোচনা কৰিম আমি চিটিজেনশ্বিপ, বা ভাৰতবৰ্ষত মানুহবিলাকে নাগৰিকত্ব কেনেধৰণে পাব পাৰে বা কেনেধৰণে নাগৰিকত্ব হেৰুৱাব পাৰে। গতিকে আমি চিটিজেনশ্বিপৰ লগত জড়িত বিভিন্ন ধৰণৰ কথাবিলাক আলোচনা কৰিম। গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। গতিকে ইয়াত আমি দেখিবলৈ পাই আছোঁ চিটিজেনশ্বিপৰ লগত জড়িত তথ্যখিনি এনেধৰণৰ ইয়াত দিয়া আছে। দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ডিলছ উইথ দ্য চিটিজেনশ্বিপ ফ্ৰম আৰ্টিকল 5 to 11 আণ্ডাৰ পাৰ্ট 2। গতিকে চিটিজেনশ্বিপৰ ক্ষেত্ৰত খুব বেছি ইম্পৰ্টেণ্ট কুৱেশ্যন ইয়াত দুটা আমি পাব পাৰোঁ। কিমান আৰ্টিকলৰ পৰা কিমানলৈকে আমি চিটিজেনশ্বিপৰ লগত জড়িত প্ৰভিজনবিলাক পাব পাৰোঁ, আমাক এক্সামত সুধি দিব পাৰে। আমি আৰ্টিকল 5ৰ পৰা 11লৈকে আমি প্ৰত্যেকটা আমি চিটিজেনশ্বিপৰ লগত জড়িত প্ৰভিজনবিলাক পাওঁ। আৰু কনষ্টিটিউশ্যনৰ কোনটো পাৰ্টত থাকিব পাৰে, আমি ইতিমধ্যে কনষ্টিটিউশ্যনৰ পাৰ্টবিলাক আলোচনা কৰিছোঁ। আৰু আমি সেই ক্ৰমতে পাৰ্ট টুত চিটিজেনশ্বিপৰ লগত জড়িত বিভিন্ন ধৰণৰ প্ৰভিজনবিলাক আমি পাব পাৰোঁ। গতিকে এই দুয়োটা কুৱেশ্যনেই চিটিজেনশ্বিপৰ পৰা এক্সামৰ বাবে খুব বেছি দৰকাৰী। গতিকে 5 to 11 আৰ্টিকল আৰু পাৰ্ট 2। নেক্সট দিয়া আছে একুইজিশ্যন অফ চিটিজেনশ্বিপ, মানে আমি চিটিজেনশ্বিপ কেনেধৰণে গ্ৰহণ কৰিব পাৰোঁ বা মানুহ এজনে ভাৰতবৰ্ষৰ নাগৰিকত্ব কেনেধৰণে লাভ কৰিব পাৰে। ইয়াত দিয়া আছে এজ চিটিজেন ইজ এ পাৰ্চন হু এনজয়জ ফুল মেম্বাৰশ্বিপ অফ দ্য কাণ্ট্ৰি ইন হুইচ হি লিভছ। গতিকে যিখন কাণ্ট্ৰিত এজন মানুহে বাস কৰে তাৰ ফুল মেম্বাৰশ্বিপ বা তাৰ প্ৰত্যেকটো ফাণ্ডামেণ্টেল ৰাইটছ বা তাৰ প্ৰত্যেকটো ফাণ্ডামেণ্টেল ডিউটি তেওঁ নিজৰ ওপৰত ৰেছপনচিবিলিটি হিচাপে লয়, আৰু প্ৰত্যেকটো ফাণ্ডামেণ্টেল ৰাইটছ তেওঁ এনজয় কৰিবলৈ পায়, আৰু তেওঁ এজন ফুল মেম্বাৰ হিচাপে ধৰি লোৱা হয়। তাৰপাছত দিয়া আছে ইণ্ডিয়ান কনষ্টিটিউশ্যন প্ৰভাইডছ এ ছিংগল এণ্ড ইউনিফৰ্ম চিটিজেনশ্বিপ ফৰ দ্য এণ্টায়াৰ কাণ্ট্ৰি। গতিকে ভাৰতবৰ্ষত আমি জানো ছিংগল চিটিজেনশ্বিপ আছে, বা আমি ভাৰতবৰ্ষৰ গোটেইবিলাকে ভাৰতবৰ্ষৰ নাগৰিক। গতিকে যদি মই অসম ৰাজ্যত বাস কৰোঁ, তেনেহ'লে মই প্ৰথম অসমৰ নাগৰিক বুলি নকওঁ, কিন্তু মই গোটেই ভাৰতবৰ্ষখনৰে নাগৰিক বুলি নিজকে পৰিচিত কৰোঁ। গতিকে সেইবাবে কোৱা হয় যে ভাৰতবৰ্ষত ছিংগল আৰু ইউনিফৰ্ম চিটিজেনশ্বিপ আছে। ইয়াত দিয়া আছে দ্য চিটিজেনশ্বিপ এক্ট অফ 1955 প্ৰভাইডছ ফৰ 5 ways অফ একুৱাৰিং চিটিজেনশ্বিপ এজ ডিছক্ৰাইবড বিল'। গতিকে চিটিজেনশ্বিপ এক্টখন কেতিয়া আহিছিলে? 1955। ভেৰি ইম্পৰ্টেণ্ট। দ্য চিটিজেনশ্বিপ এক্ট 1955ৰ মতে 5টা আমাক ৰাস্তা দিয়া আছে, যাৰ জৰিয়তে মানুহ এজন ভাৰতবৰ্ষৰ নাগৰিক বুলি আমি গম পাব পাৰোঁ। ইয়াত দিয়া আছে বাই বাৰ্থ। গতিকে জন্মৰ পৰা মানুহ এজন বা ভাৰতবৰ্ষত জন্ম লাভ কৰিলে তেওঁ নিশ্চয় ভাৰতৰ নাগৰিক, বা বাই ডিচেণ্ট বা তেওঁ বংশানুক্ৰমিকভাৱে, বাই ৰেজিষ্ট্ৰেশ্যনৰ জৰিয়তে বা নেচাৰেলাইজেশ্যনৰ জৰিয়তে, আৰু ইনকৰ্পৰেশ্যন অফ টেৰিটৰী, বা আমি যদি ভাৰতবৰ্ষৰ কোনো এখন বাকী বাহিৰা এটা এৰিয়া যদি নিজৰ আণ্ডাৰত একুৱায়াৰ কৰি লয় আৰু তাৰ নাগৰিকবিলাককো ভাৰতবৰ্ষৰ নিজৰ নাগৰিকত্ব প্ৰদান কৰে। গতিকে এনেধৰণে আমি 5টা প্ৰকাৰে ভাৰতবৰ্ষৰ নাগৰিক
হ'ব পাৰি তাৰপাছত দিয়া আছে বাই বাৰ্থ গতিকে ইয়াত সিম্পল ভাৱে কিছু এক্সপ্লেইন কৰা আছে গতিকে আমি গোটেইখিনি এবাৰ আমি চাই ল'ম অলপ ইনফৰমেশ্যন ইয়াত দিয়া আছে বাই বাৰ্থ হ'লে জন্মৰ পৰিপ্ৰেক্ষিতত ইয়াত দিয়া আছে এভৰি পাৰ্চন বৰ্ন ইন ইণ্ডিয়া অন or after 26 Jan 1950 গতিকে 1950 26 জানুৱাৰীৰ পিছত বা 26 জানুৱাৰীত জন্ম হোৱা shall be a citizen of India by birth গতিকে জন্মৰ জৰিয়তে তেওঁ ভাৰতবৰ্ষৰ নাগৰিক তাৰপিছত দিয়া আছে irrespective of the nationality of his parents গতিকে তেওঁৰ পেৰেণ্টছ বা তেওঁৰ মাক দেউতাক জৰে নাগৰিক নহওক তেওঁ ভাৰতবৰ্ষৰ নাগৰিক irrespective of বুলি দিয়া আছে তাৰপিছত দিয়া আছে the children of foreign diplomats posted in India and enemy aliens cannot acquire Indian citizenship গতিকে আমাৰ ভাৰতবৰ্ষত যিবিলাক বিদেশী ৰাষ্ট্ৰ বা বিদেশী দেশৰ যিবিলাক ডিপ্ল'মেটছ থাকে বা যিবিলাক তেওঁলোকৰ ফালৰ পৰা ভাৰতবৰ্ষত নিয়োজিত কৰা কিছু অফিচিয়েল কামৰ বাবে অফিচিয়েল বিষয়াবিলাক থাকে তেওঁলোকৰ যিবিলাক ল'ৰা ছোৱালী আছে তেওঁলোকে ভাৰতবৰ্ষত জন্মগ্ৰহণ কৰিলেও কিন্তু ভাৰতবৰ্ষৰ নাগৰিক নহ'ব আৰু ইয়াত দিয়া আছে ইনেমি এলিয়েন্স আমি জানো এলিয়েন্স দুই প্ৰকাৰৰ বা এলিয়েন্স বুলি আমি কাক কওঁ ফৰেইন নাগৰিকবিলাক বা ভাৰতবৰ্ষৰ বাহিৰে বাকী দেশবিলাকৰ যিমানবিলাক মানুহ থাকে তাক আমি এলিয়েন বুলি কওঁ এলিয়েন আকৌ আমি দুই প্ৰকাৰৰ পাব পাৰোঁ যোনটো আমাৰ ইনেমি এলিয়েন আছে তাৰ আমি ফ্ৰেণ্ডলি এলিয়েন বুলি পাওঁ গতিকে যদি আমাৰ নেইবাৰিং কাণ্ট্ৰি এখনৰ লগত বা আমি যদি ধৰোঁ ভূটানৰ লগত ভাৰতবৰ্ষৰ ৰিলেশ্যন খুব বেছি ভাল তেনেহ'লে ভূটানৰ নাগৰিক যেতিয়া ভাৰতবৰ্ষত থাকিব সেই মানুহজনক আমি ফ্ৰেণ্ডলি এলিয়েন বুলি কওঁ আৰু যেতিয়া আমি পাকিস্তানৰ আমি জানো ভাৰতবৰ্ষ আৰু পাকিস্তানৰ মাজত ৰিলেশ্যন খুব বেছি এটা যুদ্ধ বিগ্ৰহৰ মাজেৰে চলি থাকে আৰু পাকিস্তানৰ যদি মানুহ এজন ভাৰতবৰ্ষত বাস কৰে তেতিয়াহ'লে তাক আমি ইনেমি এলিয়েন বুলি কওঁ গতিকে ইনেমি এলিয়েন দুই প্ৰকাৰৰ হ'ব পাৰে আৰু তেওঁলোকক ভাৰতবৰ্ষৰ নাগৰিক হিচাপে মানা নহয় তাৰপাছত দিয়া আছে বাই ডিচেণ্ট ইয়াত দিয়া আছে পাৰ্চন বৰ্ন আউটছাইড ইণ্ডিয়া অন অৰ আফটাৰ 26 জানুৱাৰী 1950 গতিকে 1950 বা 1950 পাছত ভাৰতবৰ্ষৰ বাহিৰত জন্ম হোৱা বৰ্ন আউটছাইড ইণ্ডিয়া বাট before 10th December 1992 are citizen of India by descent if their father was citizen of India at that time of the birth গতিকে যদি ল'ৰা বা ছোৱালীজনৰ জন্মৰ সময়ছোৱাত ভাৰতবৰ্ষৰ নাগৰিক আছিলে তেওঁৰ দেউতাক বা 1992 আগত তেতিয়াহ'লে সেই মানুহজন ভাৰতবৰ্ষৰ বা সেই ল'ৰা বা ছোৱালীজন ভাৰতবৰ্ষৰ নাগৰিক হ'ব বাই ডিচেণ্ট বা বংশানুক্ৰমিকভাৱে তাৰপিছত দিয়া আছে বাই ইনকৰ্পৰেশ্যন অফ ফৰেইন টেৰিটৰী গতিকে ভাৰতবৰ্ষৰ আণ্ডাৰত বাকী যদি আমি বেলেগ এটা এৰিয়া ভাৰতবৰ্ষই একুৱেৰ কৰি লয় তেতিয়াহ'লে কেনেধৰণে নাগৰিক হ'ব পাৰি ইয়াত দিয়া আছে ইফ এনি নিউ টেৰিটৰী বিকামছ এ পাৰ্ট অফ ইণ্ডিয়া দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া স্পেচিফাইজ দ্য পিপল অফ দ্যাট টেৰিটৰী টু বি চিটিজেনছ অফ ইণ্ডিয়া গতিকে আমি ধৰি লওঁ আমি ভাৰতবৰ্ষ বুলি ধৰি ল'লোঁ আৰু ইয়াত সৰু এটা পাৰ্ট বেলেগ এটা অঞ্চল ইয়াত আছে বুলি আমি ধৰি ল'লোঁ কিন্তু যদি ভাৰতবৰ্ষৰ বিভিন্ন ধৰণৰ ৱে ইউজ কৰি বা আমি মিলিটাৰী ৱেৰ দ্বাৰা হওক বা ডিপ্ল'মেটিক ৱেৰ দ্বাৰা হওক এই সৰু এৰিয়াটো ভাৰতবৰ্ষৰ আণ্ডাৰলৈকে লওঁ তেতিয়াহ'লে এই অঞ্চলটোত বাস কৰা নাগৰিকসকলক আমি ভাৰতবৰ্ষৰ নাগৰিকত্ব প্ৰদান কৰে তাৰপাছত দিয়া আছে বাই ৰেজিষ্ট্ৰেশ্যন দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট মে অৰ এন এপ্লিকেশ্যন ৰেজিষ্টাৰ এজ এ citizen of India any person if he belongs to any of the following categories গতিকে আমি ভাৰতবৰ্ষৰ নাগৰিকত্ব কিছু মানুহে ৰেজিষ্ট্ৰেশ্যনৰ দ্বাৰাও গ্ৰহণ কৰিব পাৰে আৰু ৰেজিষ্ট্ৰেশ্যনৰ প্ৰক্ৰিয়াবিলাক ইয়াত এনেধৰণে দিয়া আছে এ পাৰ্চন অফ ইণ্ডিয়ান অৰিজিন ৰিচাইডিং ইন ইণ্ডিয়া ফৰ 7 years গতিকে ভাৰতবৰ্ষৰ অৰিজিনৰ মানুহ এজন যদি এ পাৰ্চন অফ ইণ্ডিয়ান অৰিজিন ৰিচাইডিং ইন ইণ্ডিয়া ফৰ 7 years গতিকে 7 বছৰলৈকে যদি ভাৰতবৰ্ষত বাস কৰে তাৰপিছত দিয়া আছে এ পাৰ্চন অফ ইণ্ডিয়ান অৰিজিন হু ইজ অৰ্ডিনাৰিলি ৰেচিডেণ্ট ইন এনি কাণ্ট্ৰি অৰ প্লেচ আউটছাইড আনডিভাইডেড ইণ্ডিয়া গতিকে আনডিভাইডেড ইণ্ডিয়াখনৰ যেতিয়া ইয়াত দিয়া আছে এ পাৰ্চন অফ ইণ্ডিয়ান অৰিজিন গতিকে ইণ্ডিয়ান অৰিজিনৰ এজন পাৰ্চন হু ইজ অৰ্ডিনাৰিলি ৰেচিডেণ্ট ইন এনি কাণ্ট্ৰি অৰ প্লেচ আউটছাইড আনডিভাইডেড ইণ্ডিয়া গতিকে আনডিভাইডেড ইণ্ডিয়াৰ আউটছাইডত যদি বাস কৰে তেওঁ নেচাৰেলাইজেশ্যনৰ জৰিয়তে বা যোনটো ৰেজিষ্ট্ৰেশ্যনৰ জৰিয়তে তেওঁ ভাৰতবৰ্ষৰ নাগৰিকত্ব ল'ব পাৰে ইয়াত দিয়া আছে এ পাৰ্চন হু ইজ মেৰিড টু চিটিজেন অফ ইণ্ডিয়া এণ্ড ৰিচাইডিং অফ ইণ্ডিয়া ফৰ 7 years গতিকে যদি ল'ৰা এজনে ভাৰতবৰ্ষৰ ছোৱালী এজনৰ লগত বিবাহ পাশত আবদ্ধ হয় আৰু তেওঁ ভাৰতবৰ্ষত লাষ্ট 7 years ধৰি বসবাস কৰি থাকে তেতিয়াহ'লে তেওঁ ভাৰতবৰ্ষৰ নাগৰিকত্ব ল'ব পাৰে গতিকে এনেধৰণৰ কিছু ইয়াৰ প্ৰভিজন দিয়া আছে তাৰপাছত দিয়া আছে মাইনৰ চিলড্ৰেন অফ পেৰেণ্টছ হু আৰ চিটিজেন অফ ইণ্ডিয়া গতিকে ভাৰতবৰ্ষৰ নাগৰিকৰ বিভিন্ন ধৰণৰ ল'ৰা ছোৱালীবিলাক তাৰপিছত দিয়া আছে এ পাৰ্চন অফ ফুল এজ এণ্ড কেপাচিটি হুজ পেৰেণ্টছ আৰ ৰেজিষ্টাৰ্ড এজ চিটিজেনছ অফ ইণ্ডিয়া গতিকে ভাৰতবৰ্ষৰ নাগৰিক হিচাপে ৰেজিষ্টাৰ হৈ থকা পেৰেণ্টছৰ যিবিলাক ল'ৰা ছোৱালী থাকে তেওঁলোকেও ৰেজিষ্ট্ৰেশ্যনৰ জৰিয়তে ভাৰতবৰ্ষৰ নাগৰিকত্ব ল'ব পাৰে তাৰপিছত দিয়া আছে বাই নেচাৰেলাইজেশ্যন গতিকে প্ৰাকৃতিকৰণৰ প্ৰক্ৰিয়াৰ দ্বাৰা ভাৰতবৰ্ষৰ
নাগৰিকত্ব গ্ৰহণ কৰিব পাৰে। ইয়াত দিয়া আছে ইট কেন বি একুৱাৰ্ড বাই এ ফৰেইনাৰ হু হেজ ৰিচাইডেড ইন ইণ্ডিয়া ফৰ 12 years। গতিকে ভাৰতবৰ্ষত 12 বছৰ ধৰি বাস কৰি থকা মানুহ এজনে নেচাৰেলাইজেশ্যনৰ প্ৰক্ৰিয়াৰ দ্বাৰা ভাৰতবৰ্ষৰ নাগৰিকত্ব ল'ব পাৰে। তাৰপাছত আকৌ দিয়া আছে লজ অফ চিটিজেনশ্বিপ। গতিকে ভাৰতবৰ্ষৰ নাগৰিকত্ব হেৰুৱাব পাৰে কেনেকৈ, গতিকে আমি কি ধৰণে ভাৰতবৰ্ষৰ নাগৰিকত্ব পাব পাৰে তাৰে আমি 5টা ৱে এতিয়ালৈকে চালোঁ। সেই ৱে কেইটা কি আছিলে? বাই বাৰ্থ, বাই ডিচেণ্ট, বাই ইনকৰ্পৰেশ্যন অফ ফৰেইন টেৰিটৰী, বাই ৰেজিষ্ট্ৰেশ্যন আৰু বাই নেচাৰেলাইজেশ্যন। গতিকে আমি এই ৱে কেইটা মনত ৰাখিব লাগিব যে কেইটা প্ৰকাৰে ভাৰতবৰ্ষৰ নাগৰিকত্ব গ্ৰহণ কৰিব পাৰে। বাই বাৰ্থ বা জন্মগতভাৱে, বংশানুক্ৰমিকভাৱে, ৰেজিষ্ট্ৰেশ্যনৰ জৰিয়তে, নেচাৰেলাইজেশ্যনৰ জৰিয়তে আৰু ইনকৰ্পৰেশ্যন অফ টেৰিটৰী বা আমি বাহিৰা এৰিয়া এটা ভাৰতবৰ্ষৰ আণ্ডাৰলৈকে অহাৰ লগে লগে সেই এৰিয়াটো সেই এৰিয়াটোত বাস কৰা মানুহবিলাকক ভাৰতবৰ্ষৰ নাগৰিক হিচাপে চিনাকি দিয়া হয়। গতিকে এই 5টা প্ৰকাৰৰ জৰিয়তে ভাৰতবৰ্ষৰ নাগৰিক পাব পাৰি। কিন্তু ভাৰতবৰ্ষৰ নাগৰিকত্ব হেৰুওৱাৰ কি ৰাস্তা হ'ব পাৰে বা কেনেধৰণৰ কাম কাজ কৰিলে মানুহ এজনে ভাৰতবৰ্ষৰ নাগৰিকত্ব হেৰুৱাব পাৰে, আমি সেই বিষয়ে ইয়াত আলোচনা কৰিম। ইয়াত দিয়া আছে দ্য চিটিজেনশ্বিপ এক্ট অফ 1955 অলছ' প্ৰভাইড 3 modes অফ লুজিং চিটিজেনশ্বিপ। গতিকে 3টা প্ৰকাৰে ভাৰতবৰ্ষৰ নাগৰিকত্ব হেৰুৱাব পাৰে এজন মানুহে। ইয়াত দিয়া আছে বাই ৰিনাউন্সিয়েশ্যন, বাই টাৰ্মিনেশ্যন, বাই ডিপ্ৰাভেশ্যন। গতিকে ৰিনাউন্সিয়েশ্যনৰ জৰিয়তে, টাৰ্মিনেশ্যনৰ জৰিয়তে আৰু ডিপ্ৰাভেশ্যনৰ জৰিয়তেও মানুহ এজনে ভাৰতবৰ্ষৰ নাগৰিকত্ব হেৰুৱাব পাৰে। গতিকে ইয়াৰ সৰু কিছু এক্সপ্লেনেশ্যন ইয়াত দিয়া আছে। বাই ৰিনাউন্সিয়েশ্যন মানে কি? ইফ এ পাৰ্চন গিভছ আপ হিজ ইণ্ডিয়ান চিটিজেনশ্বিপ আফটাৰ একুৱাৰিং দ্য চিটিজেনশ্বিপ অফ এনাডাৰ কাণ্ট্ৰি। গতিকে যদি মানুহ এজনে নিজেই বাহিৰা দেশ এখনৰ নাগৰিকত্ব লয় আৰু তেওঁ ভাৰতবৰ্ষৰ নাগৰিকত্ব নিজে কুইট কৰি দিয়ে, সেইটো হ'ব বাই ৰিনাউন্সিয়েশ্যন, বা তেওঁ নিজেই সেই ভাৰতবৰ্ষৰ নাগৰিকত্ব তেওঁ এৰি দিলে। ইয়াত দিয়া আছে ইফ এ পাৰ্চন গিভছ আপ হিজ ইণ্ডিয়ান চিটিজেনশ্বিপ আফটাৰ একুৱাৰিং দ্য চিটিজেনশ্বিপ অফ এনাডাৰ কাণ্ট্ৰি। একুৱাৰিং মানে লোৱা, এনাডাৰ কাণ্ট্ৰি। গতিকে বিভিন্ন এখন বাহিৰা দেশৰ চিটিজেনশ্বিপ তেওঁ ল'লে, ভাৰতবৰ্ষৰ চিটিজেনশ্বিপ তেওঁ এৰি দিয়ে। গতিকে এইটো হ'ল বাই ৰিনাউন্সিয়েশ্যন। তাৰপাছত দিয়া আছে বাই টাৰ্মিনেশ্যন। হুৱেন এন ইণ্ডিয়ান চিটিজেন ভলেণ্টাৰীলি একুৱাৰ্ছ দ্য চিটিজেনশ্বিপ অফ এনাডাৰ কাণ্ট্ৰি, হিজ ইণ্ডিয়ান চিটিজেনশ্বিপ অট'মেটিকেলি টাৰ্মিনেটছ। গতিকে প্ৰথমটো দিয়া আছে তেওঁ বেলেগ এখন দেশৰ নাগৰিকত্ব তেওঁ লয় আৰু ভাৰতবৰ্ষৰ নাগৰিকত্ব তেওঁ নিজেই বাদ দি দিয়ে। তাৰপাছত ইয়াত দিয়া আছে যদিহে ভাৰতবৰ্ষৰ নাগৰিক এজনে বেলেগ এখন দেশৰ নাগৰিকত্ব তেওঁ লয়, অট'মেটিকেলি তেওঁৰ ভাৰতীয় নাগৰিকত্বৰ সেই ষ্টেটাছটো বা তেওঁৰ যোনটো ভাৰতীয় নাগৰিকত্বৰ বাবে ফুল মেম্বাৰশ্বিপৰ যোনটো ষ্টেটাছ থাকে সেইটো তেওঁৰ পৰা টাৰ্মিনেট কৰি দিয়া হ'ব, বা টাৰ্মিনেশ্যনৰ প্ৰক্ৰিয়া বুলি কয় সেইটো। অট'মেটিকেলি তেওঁৰ ভাৰতবৰ্ষৰ নাগৰিকত্ব গুচি যাব। তাৰপাছত দিয়া আছে বাই ডিপ্ৰাভেশ্যন। গতিকে ডিপ্ৰাভেশ্যনৰ জৰিয়তে কেনেধৰণে নাগৰিকত্ব হেৰুৱাব পাৰি, ইয়াত দিয়া আছে ডিপ্ৰাভেশ্যন অফ চিটিজেনশ্বিপ বাই দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। গতিকে গভৰ্ণমেণ্টৰ ফালৰ পৰা কোনো এজন নাগৰিকক যেতিয়া চিটিজেনশ্বিপ এৰুওৱা হয় বা এৰি দিয়াৰ বাবে কোৱা হয়, তেতিয়া সেই প্ৰচেছটোক হ'ব বাই ডিপ্ৰাভেশ্যন। ইয়াত দিয়া আছে অন দ্য বেচিছ অফ ফ্ৰড। গতিকে কোনো এজন মানুহে যদি ফ্ৰডৰ জৰিয়তে ভাৰতবৰ্ষত ধোখাধৰি কৰি পিনে ভাৰতবৰ্ষৰ নাগৰিকত্ব লয়, ফল্ছ ৰিপ্ৰেজেণ্টেশ্যন এণ্ড কনচিলিয়েশ্যন অফ মেটেৰিয়েল ফেক্ট অৰ বিং ডিছলয়েল টু দ্য কনষ্টিটিউশ্যন। গতিকে যদি তেওঁ ভাৰতবৰ্ষৰ নাগৰিকত্ব লোৱাৰ পাছত ভাৰতবৰ্ষৰ সংবিধানখনৰ প্ৰতি তেওঁ ডিছলয়েল হয়, তেতিয়াহ'লে গভৰ্ণমেণ্টৰ ফালৰ পৰা তেওঁৰ নাগৰিকত্ব ডিপ্ৰাইভ কৰি দিব পাৰে, বা ডিপ্ৰাইভেশ্যনৰ প্ৰক্ৰিয়া বুলি এইটো কোৱা হয়। গতিকে আমি এটা কুইক ৰিভিজন কৰি লওঁ। গতিকে আমি চিটিজেনশ্বিপৰ ক্ষেত্ৰত কি কথা মনত ৰাখিবলগীয়া আছিলে? চিটিজেনশ্বিপৰ আৰ্টিকল 5 পৰা 11লৈকে আৰ্টিকলে চিটিজেনশ্বিপৰ লগত ডিল কৰে। পাৰ্ট 2 কনষ্টিটিউশ্যনৰ পাৰ্ট 2। গতিকে এই দুটা ইনফৰ্মেশ্যন খুব বেছি ইম্পৰ্টেণ্ট আছিলে। তাৰপিছত 1955 চিটিজেনশ্বিপ এক্টৰ মতে 5টা ৱে আমাক দিয়া হৈছিলে, যাৰ জৰিয়তে ভাৰতবৰ্ষৰ নাগৰিকত্ব মানুহ এজনে গ্ৰহণ কৰিব পাৰে, জন্মগতভাৱে, বংশানুক্ৰমিকভাৱে, ৰেজিষ্ট্ৰেশ্যনৰ জৰিয়তে, নেচাৰেলাইজেশ্যনৰ জৰিয়তে আৰু ইনকৰ্পৰেশ্যন অফ দ্য টেৰিটৰীৰ জৰিয়তে। তাৰপাছত আকৌ আমাক দিয়া আছিলে ভাৰতবৰ্ষৰ নাগৰিকত্ব হেৰুৱাব পৰা 3টা ৰাস্তা আছিলে। বাই ৰিনাউন্সিয়েশ্যন, যেতিয়া মানুহ এজনে বেলেগ এখন কাণ্ট্ৰিৰ নাগৰিকত্ব লয় আৰু ভাৰতবৰ্ষৰ নাগৰিকত্ব তেওঁ গিভ আপ কৰি দিয়ে, সেইটো হ'ব বাই ৰিনাউন্সিয়েশ্যন। তাৰপাছত দিয়া আছিলে টাৰ্মিনেশ্যনৰ জৰিয়তে, যেতিয়া মানুহ এজনে ভাৰতীয় নাগৰিক এজনে বাহিৰা দেশৰ নাগৰিকত্ব লয়, তেতিয়া তেওঁৰ ভাৰতীয় নাগৰিকত্বৰ যোনটো ষ্টেটাছ সেইটো অট'মেটিকেলি তেওঁ টাৰ্মিনেট কৰি দিয়া হয়, সেইটো আছিলে বাই টাৰ্মিনেশ্যন। আৰু আছিলে বাই ডিপ্ৰাইভেশ্যন, যোনটো গভৰ্ণমেণ্টৰ দ্বাৰা কৰি দিয়া হয় যদিহে মানুহ এজন ধৰা পৰে যে তেওঁ ফ্ৰড কৰি পিনে বা ভাৰতৰ কনষ্টিটিউশ্যনৰ প্ৰতি তেওঁ ডিছলয়েল হৈছে। গতিকে এই কথাবিলাকৰ ক্ষেত্ৰত ডিপ্ৰাইভেশ্যনৰ প্ৰক্ৰিয়াটোৱে কাম কৰে। গতিকে এইখিনি আছিলে আমাৰ চিটিজেনশ্বিপৰ
কেনেকৈ চিটিজেনশ্বিপ ল'ব পাৰি আৰু কেনেকৈ চিটিজেনশ্বিপ হেৰুৱাব পাৰি সেই বিষয়। তাৰপাছত আমি আকৌ এটা কথা দেখিবলৈ পাওঁ যে অভাৰচিজ চিটিজেনছ অফ ইণ্ডিয়া, গতিকে ভাৰতবৰ্ষৰ বাহিৰত বাস কৰা মানুহবিলাকৰ ভাৰতীয় নাগৰিকত্বৰ ষ্টেটাছ পাব পাৰে নেকি, সেই বিষয়ে কিছু কথা ইয়াত দিয়া আছে। সেইখিনি কথা আমি ইয়াত চাই ল'ম। ইয়াত দিয়া আছে অভাৰচিজ চিটিজেনশ্বিপ অফ ইণ্ডিয়া OCI. Citizenship Act has been amended in 2003 by which people of Indian origin except in Pakistan and Bangladesh will become eligible to be registered as the overseas citizens of India. গতিকে অভাৰচিজ চিটিজেন হিচাপে মানুহ এজনে ভাৰতবৰ্ষৰ ইণ্ডিয়ান অৰিজিনৰ মানুহ এজনে অভাৰচিজ চিটিজেন হিচাপে নিজকে ৰেজিষ্টাৰ কৰিব পাৰিব এক্সেপ্ট বাংলাদেশ আৰু পাকিস্তান। গতিকে ইয়াৰ পৰা আমি এটা কুৱেশ্যন পাব পাৰোঁ, কিমান চনত চিটিজেনশ্বিপ এক্টখন এমেণ্ডমেণ্ট কৰি পিনে বা সংশোধন কৰি পিনে এই অভাৰচিজ চিটিজেনশ্বিপৰ কনচেপ্টটো অনা হৈছিলে 2003 চনত। 2003 সংবিধান সংশোধনী যোনটো চিটিজেনশ্বিপ এক্টৰ যোনটো এমেণ্ডমেণ্ট এক্ট আছিলে 2003 তাত আমাৰ OCI বা অভাৰচিজ চিটিজেনশ্বিপ ইণ্ডিয়াৰ এই কনচেপ্টটো ইনক্লুড কৰা হৈছিল। তাৰপাছত আকৌ আমাক সুধি দিব পাৰে যে অভাৰচিজ চিটিজেনশ্বিপ ইণ্ডিয়ান অৰিজিনৰ মানুহ এজনে সকলো কাণ্ট্ৰিৰে পৰা তেওঁ ৰেজিষ্ট্ৰেশ্যনৰ বাবে এপ্লাই কৰিব পাৰে, তেতিয়াহ'লে আমি ক'ব লাগিব পাকিস্তান আৰু বাংলাদেশৰ মানুহে নোৱাৰে। গতিকে এই কথাটো আমি মন কৰিবলগীয়া। তাৰপাছত দিয়া আছে OCIs are entitled to some benefits like multiple entry. গতিকে অভাৰচিজ চিটিজেনশ্বিপ অফ ইণ্ডিয়া এই ষ্টেটাছটো মানুহ এজনে কিয় ৰেজিষ্ট্ৰেশ্যন কৰিব বা তেওঁ অভাৰচিজ চিটিজেন অফ ইণ্ডিয়া বুলি তেওঁ নিজকে পৰিচয় দিয়াৰ লগে লগে তেওঁ কি লাভ পাব। গতিকে এজন অভাৰচিজ চিটিজেন অফ ইণ্ডিয়াই বা ভাৰতবৰ্ষৰ এজন অভাৰচিজ চিটিজেন নাগৰিকে কেনেধৰণৰ বেনিফিট পায় আমি মনত ৰাখিব লাগিব মাল্টিপল এণ্ট্ৰি। গতিকে তেওঁ ভাৰতবৰ্ষত বহুবাৰ অহা যোৱা কৰিব পাৰে, মাল্টিপাৰ্পাছ লাইফ লং ভিজাছ, গতিকে তেওঁ মাল্টিপাৰ্পাছ, গতিকে বিভিন্ন ধৰণৰ কাৰণত ভাৰতবৰ্ষত লাইফ লং ভিজাছ আহিব পাৰে। দে কেন লিভ এণ্ড ৱৰ্ক ইন ইণ্ডিয়া অন দেয়াৰ কাণ্ট্ৰি অফ নেচাৰেলাইজেশ্যন। দে আৰ নট এণ্টাইটেল টু হোল্ড কনষ্টিটিউচনেল পষ্ট, গতিকে তেওঁলোকে কোনো ধৰণৰ কনষ্টিটিউচনেল পষ্ট লাইক প্ৰেচিডেণ্ট বা PM বা এনেকুৱা ধৰণৰ কোনো ধৰণৰ তেওঁলোকে পষ্ট হোল্ড কৰিব নোৱাৰে অভাৰচিজ চিটিজেনবিলাকে। এণ্ড এমপ্লয়মেণ্ট ইন দ্য গভৰ্ণমেণ্ট ইজ অফিচেছ এণ্ড দে কেনট ভোট, গতিকে তেওঁলোকে কোনো ধৰণৰ ভাৰতবৰ্ষৰ ইলেকশ্যন ভোট কৰিব নোৱাৰিব আৰু তেওঁলোকে গভৰ্ণমেণ্টৰ কোনো ধৰণৰ এমপ্লয় বা গভৰ্ণমেণ্টৰ পষ্টত তেওঁলোকে কাম কৰিব নোৱাৰিব। তাৰপিছত দিয়া আছে অল পাৰ্চনছ অফ ইণ্ডিয়ান অৰিজিন কাৰ্ড হোল্ডাৰ্ছ, গতিকে ইয়াত দিয়া আছে PIOৰ ফুল মিনিং হ'ল পাৰ্চনছ অফ ইণ্ডিয়ান অৰিজিন। গতিকে ইণ্ডিয়ান অৰিজিনৰ সকলো মানুহবিলাকে কাৰ্ড হোল্ডাৰ্ছ আৰ ডিমড টু বি অভাৰচিজ চিটিজেনছ অফ ইণ্ডিয়া। গতিকে PIO বা পাৰ্চনছ অফ ইণ্ডিয়ান অৰিজিনৰ কাৰ্ড যিবিলাক মানুহৰ থাকে তেওঁ সকলোবিলাকেই অভাৰচিজ চিটিজেন অফ ইণ্ডিয়া বুলি ইয়াত কোৱা হৈছে। কাৰ্ড হোল্ডাৰ্ছ উইথ ইফেক্ট ফ্ৰম 9 জানুৱাৰী 2015, গতিকে 9 জানুৱাৰী 2015 পৰা যোনবিলাক মানুহৰ পাৰ্চন অফ ইণ্ডিয়ান অৰিজিনৰ কাৰ্ড থাকিব তেওঁলোকক অভাৰচিজ চিটিজেন অফ ইণ্ডিয়া বুলি ৰিকগনাইজ কৰি দিয়া হ'ল 9 জানুৱাৰী 2015। গতিকে ভেৰি ইম্পৰ্টেণ্ট টপিক আমি আলোচনা কৰিলোঁ। আমি নেক্সট আকৌ খুব বেছি এটা হট টপিক, প্ৰত্যেকটো এক্সামৰ বাবে দৰকাৰী, খুব বেছি ইম্পৰ্টেণ্ট ফাণ্ডামেণ্টেল ৰাইটছ, এই টপিকটো আলোচনা কৰিম। প্ৰবেবলি এই ফাণ্ডামেণ্টেল ৰাইটছৰ টপিকটো আমি 2-3টা ভাগত ভাগ কৰিব লাগিব, কাৰণ বহুকেইটা আমি ইয়াত আলোচনা কৰিবলগীয়া বহুবিলাক কথা আছে। আমি আজি আলোচনা কৰিলোঁ চিটিজেনশ্বিপৰ লগত জড়িত বিভিন্ন ধৰণৰ তথ্যবিলাক। গতিকে ভিডিঅ'টো ইউজফুল আছিলে যদি তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা। ধন্যবাদ। থেংকছ ফৰ ৱাচিং। নমস্কাৰ বন্ধুসকল, আমি আলোচনা কৰি আছোঁ পইণ্ট ৱাইজ ইণ্ডিয়ান পলিটি। এই চিৰিজটো আমি আৰম্ভ কৰিছোঁ কাৰণ আমি প্ৰত্যেকটা এক্সামত, অসমৰ যিকোনো এক্সামত আমি আছাম পুলিচ হওক বা আছাম পুলিচ SI হওক, ফৰেষ্ট ডিপাৰ্টমেণ্টৰ হওক, বিভিন্ন ধৰণৰ এক্সামবিলাকত আমি ইণ্ডিয়ান পলিটিৰ পৰা বা কনষ্টিটিউশ্যন বুলি কয়, ইণ্ডিয়ান পলিটিৰ ছেকশ্যনটোক আমি বিশেষকৈ চিলেবাছবিলাকত কনষ্টিটিউশ্যন বুলি পাম। গতিকে সংবিধানৰ পৰা বা ইণ্ডিয়ান পলিটিৰ পৰা আমি 10ৰ পৰা 20টালৈকে কুৱেশ্যন আশা কৰিব পাৰোঁ। তাৰ ভিতৰত আমি কুৱেশ্যন পামেই প্ৰত্যেকটা এক্সামত। গতিকে সেই মৰ্মে আমি কথাখিনি ইন শ্বৰ্ট যাতে কম সময়ৰ ভিতৰত এক্সামৰ বাবে দৰকাৰী কথাখিনি আমি আলোচনা কৰিব পাৰোঁ, সেইবাবে এই চিৰিজটো আমি আৰম্ভ কৰিছোঁ। গতিকে সেই ক্ৰমতে আমি বিভিন্ন ধৰণৰ কথাবিলাক আলোচনা কৰিছোঁ ইতিমধ্যে বহুকেইটা পাৰ্টত। আজিৰ এই পাৰ্টটোত আমি ফাণ্ডামেণ্টেল ডিউটিজ বা আমাৰ যিবিলাক মৌলিক কৰ্তব্য থাকে, আমি ইতিমধ্যেই আমাৰ যিবিলাক ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি আমি আলোচনা কৰিছোঁ, শেষ কৰিছোঁ। আৰু লগতে আজি আমি আলোচনা কৰিম আমাৰ যিবিলাক মৌলিক কৰ্তব্য থাকে বা ফাণ্ডামেণ্টেল ডিউটিজনো আমাৰ ভাৰতবৰ্ষৰ নাগৰিকসকলৰ কি কি, গতিকে এই কথাবিলাক আলোচনা কৰিম। গতিকে আহক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ।
গতিকে ইয়াত ফাণ্ডামেণ্টেল ডিউটিজ বা মৌলিক কৰ্তব্য আমাৰ কি থাকিব পাৰে ইয়াত দিয়া আছে দ্য ফাণ্ডামেণ্টেল ডিউটিজ ইন দ্য কনষ্টিটিউশ্যন চাৰ্ভ এজ এ ৰিমাইণ্ডাৰ টু দ্য চিটিজেনছ ডেট হোৱাইল এনজয়িং দেয়াৰ ৰাইটছ দে শ্বুড অলছ' বি কনচিয়াছ অফ দেয়াৰ ডিউটিজ টুৱাৰ্ডছ দ্য কাণ্ট্ৰি। গতিকে ফাণ্ডামেণ্টেল ডিউটিজবিলাক এনেকুৱা ধৰণৰ কিছুমান আমাৰ কৰ্তব্য যোনবিলাক আমাৰ সামান্য নাগৰিকবিলাকে আমাৰ ভাৰতবৰ্ষৰ প্ৰত্যেকজন নাগৰিকে নিজৰ যিবিলাক মৌলিক অধিকাৰ থাকে সেইবিলাক এনজয় কৰাৰ লগতে বা সেইবিলাক নিজে উপভোগ কৰাৰ লগতে ফাণ্ডামেণ্টেল ৰাইটছখিনি যেতিয়া আমি উপভোগ কৰোঁ তাৰ লগতে আমি মনত ৰাখিব লাগিব যে দেশখনৰ প্ৰতি আমাৰ কিছুমান কৰ্তব্যও থাকে। গতিকে আমি কিছুমান দেশৰ নাগৰিক হিচাপে কৰ্তব্য কিছুমান পালন কৰিবলগীয়া আমাৰ থাকে। গতিকে সেই কথাবিলাককে বা সেই ৰেচপনচিবিলিটিছখিনিকেই আমি আমাৰ ভাৰতবৰ্ষৰ নাগৰিকসকলৰ আমি বেছিকভাৱে ফাণ্ডামেণ্টেল ডিউটিজ বা আমাৰ মৌলিক কৰ্তব্য বুলি আমি কওঁ। গতিকে এই মৌলিক কৰ্তব্য কি কেনেধৰণৰ আৰু কিমান প্ৰকাৰৰ সেই গোটেইখিনি কথা আমি ইয়াত পাম। ইয়াত দিয়া আছে উই হেভ বৰ'ড ফাণ্ডামেণ্টেল ডিউটিজ ফ্ৰম দ্য কনষ্টিটিউশ্যন অফ ছ'ভিয়েট ইউনিয়ন বা ছ'ভিয়েট ইউনিয়ন বুলি ক'লে আমি USSR বুলি বা ৰাছিয়া বুলি আমি ক'ব পাৰোঁ। গতিকে আমি ছ'ভিয়েট ইউনিয়নৰ কনষ্টিটিউশ্যনৰ পৰা ফাণ্ডামেণ্টেল ডিউটিজৰ কনচেপ্টটো লৈছোঁ বা বৰো কৰিছোঁ। গতিকে এই কুৱেশ্যনটো খুব বেছি ইম্পৰ্টেণ্ট। কোনখন কনষ্টিটিউশ্যনৰ পৰা আমি ফাণ্ডামেণ্টেল ডিউটিজৰ কনচেপ্টটো লৈছোঁ? ছ'ভিয়েট ইউনিয়ন বা USSRৰ পৰা। তাৰপিছত দিয়া আছে অৰিজিনেলি কনষ্টিটিউশ্যন ডিড নট কণ্টেইন ফাণ্ডামেণ্টেল ডিউটিজ। গতিকে ফাণ্ডামেণ্টেল ডিউটিজ বা মৌলিক কৰ্তব্য প্ৰথমতে আমাৰ ভাৰতবৰ্ষৰ সংবিধানখন যেতিয়া নিৰ্মাণ কৰা হৈছিলে তেতিয়া ফাণ্ডামেণ্টেল ডিউটিজ আমাৰ ইনক্লুড কৰা হোৱা নাছিলে। কিন্তু ইন 1976 গতিকে যোনটো আমাৰ 42nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট আমাৰ মিনি কনষ্টিটিউশ্যন বুলিও যোনখন এমেণ্ডমেণ্টক আমি কওঁ সেই এমেণ্ডমেণ্টখনৰ জৰিয়তে 1976ত ফাণ্ডামেণ্টেল ডিউটিজটো এড কৰা হৈছিলে ভাৰতবৰ্ষৰ সংবিধানখনত 51A বুলি আৰ্টিকল এড কৰা হৈছিলে। গতিকে আমি জানো 51লৈকে ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি আছিলে আৰ্টিকল, আৰু আৰ্টিকল 51A আমাৰ ফাণ্ডামেণ্টেল ডিউটিজ এড কৰা হৈছে। গতিকে এই কথাটো আমি মনত ৰাখিবলগীয়া। ইয়াত দিয়া আছে অৰিজিনেলি কনষ্টিটিউশ্যন ডিড নট কণ্টেইন ফাণ্ডামেণ্টেল ডিউটিজ। In 1976, the fundamental duties were added by the 42nd Constitutional Amendment Act 1976 on the recommendations of Swaran Singh Committee. গতিকে এই কথাটো মনত ৰাখিবলগীয়া, খুব বেছি ইম্পৰ্টেণ্ট। কোনখন কমিটিৰ ৰিকমেণ্ডেশ্যনত আমাৰ ফাণ্ডামেণ্টেল ডিউটিজটো এড কৰা হৈছিলে? সোৱৰণ সিং কমিটিৰ ৰিকমেণ্ডেশ্যনত বা তেওঁলোকে ছাজেষ্ট কৰিছিলে। তাৰপাছত দিয়া আছে অৰিজিনেলি 10 ফাণ্ডামেণ্টেল ডিউটিজ ৱেৰ এডেড। গতিকে অৰিজিনেলি ভাৰতবৰ্ষৰ সংবিধানখনত যেতিয়া 1976ত এড কৰা হৈছিলে তেতিয়া ফাণ্ডামেণ্টেল ডিউটিজ আছিলে আমাৰ 10টা। তাৰপাছত আকৌ 2002 চনত আকৌ এটা ফাণ্ডামেণ্টেল ডিউটি এড কৰা হ'ল, আৰু বৰ্তমানে আমাৰ সংবিধানখনত 11টা ফাণ্ডামেণ্টেল ডিউটি আমি বা মৌলিক কৰ্তব্য আমি পাব পাৰোঁ। গতিকে এইটো খুব বেছি ইম্পৰ্টেণ্ট কুৱেশ্যন। আমাক সুধি দিব পাৰে যে অৰিজিনেলি আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনত কেইটা ফাণ্ডামেণ্টেল ডিউটিজ আছিলে? তেতিয়া আমি ক'ব লাগিব অৰিজিনেলি আমাৰ 10টা আছিলে। আকৌ 2002 চনত আকৌ এটা ফাণ্ডামেণ্টেল এড কৰিলে, আৰু এই বৰ্তমানে আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনত থকা ফাণ্ডামেণ্টেল ডিউটি বা মৌলিক কৰ্তব্য 11টা। গতিকে খুব বেছি ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন। তাৰপাছত আকৌ দিয়া আছে ইয়াত লিষ্ট অফ ফাণ্ডামেণ্টেল ডিউটিজ। গতিকে ফাণ্ডামেণ্টেল ডিউটিজবিলাক কি আমি ইয়াত ভালদৰে আলোচনা কৰিম। ইয়াত দিয়া আছে একৰ্ডিং টু আৰ্টিকল 51A ইট শ্বেল বি দ্য ডিউটি অফ এভৰি চিটিজেন অফ ইণ্ডিয়া। গতিকে এই কথাখিনি বা ফাণ্ডামেণ্টেল ডিউটিজখিনি ভাৰতবৰ্ষৰ প্ৰত্যেকজন নাগৰিকৰেই কৰ্তব্য বুলি কোৱা হৈছে। আৰু ইয়াত দিয়া আছে টু এবাইড বাই দ্য কনষ্টিটিউশ্যন এণ্ড ৰেচপেক্ট ইটছ আইডিয়েলছ এণ্ড ইনষ্টিটিউশ্যনছ, দ্য নেশ্যনেল ফ্লেগ এণ্ড দ্য নেশ্যনেল এন্থেম। গতিকে নেশ্যনেল এন্থেম, নেশ্যনেল ফ্লেগ, তাৰপাছত আমাৰ কনষ্টিটিউশ্যনেল যিবিলাক ইনষ্টিটিউশ্যনছ আছে আৰু কনষ্টিটিউশ্যনৰ যিবিলাক আইডিয়েলছ আছে সেই গোটেইখিনি কথা আমি ৰেচপেক্ট কৰিব লাগিব বা সেইখিনি আমি মানি চলিব লাগিব। তাৰ প্ৰতি আমাৰ এটা সন্মান ভাৱ থকাটো খুব বেছি দৰকাৰী। গতিকে 2 নম্বৰতে কোৱা হৈছে যে টু চেৰিছ এণ্ড ফ'ল' দ্য নবেল আইডিয়াছ ডেট ইনস্পায়াৰ্ড দ্য নেশ্যনেল ষ্ট্ৰাগল ফৰ ফ্ৰীডম। গতিকে আমাৰ ভাৰতবৰ্ষৰ আমি জানো ভাৰতবৰ্ষখন স্বাধীন কৰাৰ বাবে আমাৰ বিভিন্ন ধৰণৰ নেশ্যনেল লিডাৰবিলাকে বিভিন্ন ধৰণৰ সংগ্ৰামৰ জৰিয়তে, আন্দোলনৰ জৰিয়তে তেওঁলোকে নিজৰ জীৱন পৰিহাৰ কৰি বা তেওঁলোকে নিজৰ জীৱনদান বা জীৱন পৰিত্যাগ কৰিও তেওঁলোকে শ্বহীদ হৈ পিনে তেওঁলোকে নিজৰ জীৱনৰ মূল্য দি পিনে ভাৰতবৰ্ষখন স্বাধীন কৰিছিলে। গতিকে সেই তেওঁলোকৰ যিবিলাক ইনস্পায়াৰিং কথা আছে তেওঁলোকক আমি নিজৰ আইডিয়েল হিচাপে ল'ব লাগে। গতিকে সেই কথাখিনিকে ইয়াত কোৱা হৈছে যে তেওঁলোকৰ যিবিলাক আমাৰ ইনস্পিৰেশ্যন আছে, তেওঁলোকৰ যিবিলাক কথা আছিলে, তেওঁলোকে ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামত নিজৰ অৱদানবিলাক যেনেধৰণে দিছে সেই কথাখিনি আমি সদায় চেয়াৰিছ কৰিব লাগে আৰু আমি ফ'ল' কৰিব লাগে তেওঁলোকৰ আইডিয়েলবিলাক।
তাৰপিছত আকৌ কোৱা হৈছে যে টু আপহোল্ড এণ্ড প্ৰটেক্ট দ্য ছভাৰেনিটি ইউনিটি এণ্ড ইণ্টিগ্ৰিটি অফ ইণ্ডিয়া। গতিকে ভাৰতবৰ্ষৰ মানুহবিলাকৰ যিবিলাক মিলা প্ৰীতি ইউনিটি বা যিবিলাক একতা থাকে, মিলা প্ৰীতি ভাৱ থাকে, ভাই বন্ধুৰ ভাৱ, সেই গোটেই ভাৱখিনি আমি প্ৰমোট কৰিব লাগে আৰু প্ৰটেক্ট কৰিব লাগে, যাতে বাহিৰা মানুহে সেই কথাবিলাক ধ্বংস কৰিব নোৱাৰে। ভাৰতবৰ্ষৰ মানুহৰ মাজৰ পৰা মিলা প্ৰীতি একতাবিলাক যাতে নোহোৱা কৰিব নোৱাৰে, তাৰ প্ৰতি আমি প্ৰত্যেকজন মানুহে সজাগ হোৱা দৰকাৰী, আৰু সেইটো আমাৰ এটা ফাণ্ডামেণ্টেল ডিউটি। তাৰপাছত কোৱা হৈছে যে 4 নম্বৰত টু প্ৰমোট হাৰমনি এণ্ড দ্য স্পিৰিট অফ কমন ব্ৰাদাৰহুড। গতিকে ইয়াত সেইখিনি কথাই কোৱা হৈছে। কমন ব্ৰাদাৰহুড যাতে ভাই ভণ্টিৰ দৰে আমি সকলোৱে থাকিব পাৰোঁ, ভাই ভাইৰ দৰে থাকিব পাৰোঁ, হাৰমনি বা পিচ বা বিভিন্ন ধৰণৰ শান্তি সম্প্ৰীতি প্ৰমোট কৰাৰ কথা কোৱা হৈছে এমং অল দ্য পিপুল অফ ইণ্ডিয়া ট্ৰেন্সচেণ্ডিং ৰিলিজিয়াছ। গতিকে কোনো ধৰণৰ ধৰ্মৰ বা লিংগুইষ্টিক, তাৰপিছত ৰিজনেল এণ্ড ছেকশ্যনেল ডাইভাৰ্চিটিছ। গতিকে আমাৰ ভাষা বেলেগ বেলেগ হ'ব পাৰে, আমাৰ বেলেগ বেলেগ অঞ্চলত বাস কৰিব পাৰোঁ, আমাৰ ৰিলিজন বেলেগ বেলেগ হ'ব পাৰে। গতিকে সেইবিলাক যাতে আমাৰ কমন ব্ৰাদাৰহুড বা শান্তি সমৃদ্ধিৰ মাজত, মিলা প্ৰীতিৰ মাজত হেঙাৰ হ'ব নোৱাৰে, তাৰ প্ৰতি আমি সকলোৱে লক্ষ্য কৰাটো দৰকাৰী। তাৰপাছত ইয়াত কোৱা হৈছে যে টু ডিফেণ্ড দ্য কাণ্ট্ৰি এণ্ড ৰেণ্ডাৰ নেশ্যনেল ছাৰ্ভিচ ৱেন কল্ড আপন টু ডু ছ'। গতিকে যেতিয়া আমাৰ দেশখনক যেতিয়া আমি ডিফেণ্ড কৰিবলগীয়া হয় বা দেশখনৰ প্ৰতি যেতিয়া আমি নিজৰ ছাৰ্ভিচ দিবলগীয়া হয়, তেতিয়া যাতে সকলোৱে আমি আগবাঢ়ি আহোঁ দেশখনৰ হকে, যাতে দেশখনৰ ৱেলবিঙৰ কাৰণে আমি কোনোদিনেই নিজৰ ছাৰ্ভিচ দিয়াৰ পৰা বিৰত নাথাকোঁ। সেই কথাখিনি আমাৰ ফাণ্ডামেণ্টেল ডিউটিছ হিচাপে আমি পালন কৰিব লাগে। তাৰপাছত আকৌ কোৱা হৈছে যে টু ভেলু এণ্ড প্ৰিজাৰ্ভ দ্য ৰিচ হেৰিটেজ অফ ইণ্ডিয়া দ্য কাণ্ট্ৰিজ কম্প'জিট কালচাৰ। গতিকে কম্প'জিট কালচাৰ মানে কি? আমাৰ ভাৰতবৰ্ষত আমি জানো, ভাৰতবৰ্ষত আমি প্ৰত্যেকটা ধৰ্মৰ মানুহ, বিভিন্ন ধৰণৰ ধৰ্মৰ বা আমাৰ সকলোৰে ভাষা বেলেগ, আমাৰ খোৱা লোৱাৰ আমাৰ প্ৰকৃতি বেলেগ বা আমাৰ ড্ৰেছিং পেটাৰ্ণ বেলেগ। গতিকে এনেকুৱা ধৰণৰ এটা কম্প'জিট কালচাৰত আমাৰ যিবিলাক ৰিচ হেৰিটেজ আছে বা আমাৰ যিবিলাক কালচাৰেল আইডেণ্টিটি আছে, সেইবিলাক আমি সদায় প্ৰটেক্ট কৰিব লাগে। তাৰপিছত ইয়াত কোৱা হৈছে যে টু প্ৰটেক্ট এণ্ড ইম্প্ৰুভ দ্য নেচাৰেল এনভাইৰনমেণ্ট। গতিকে আমাৰ সদায় আমি আমাৰ পৰিৱেশটোক সদায় প্ৰটেক্ট কৰিব লাগে, আৰু সদায় কেনেধৰণে আমাৰ পৰিৱেশটো ইম্প্ৰুভ কৰিব পাৰি তাৰ প্ৰতি আমি লক্ষ্য কৰিব লাগে। ইনক্লুডিং ফৰেষ্ট, লেকছ, ৰিভাৰ্ছ এণ্ড ৱাইল্ড লাইফ এণ্ড টু হেভ কম্পেশ্যন ফৰ লিভিং ক্ৰিয়েচাৰ্ছ। গতিকে যিবিলাক আমাৰ বন্যপ্ৰাণী আছে তেওঁলোকক সদায় আমি প্ৰটেক্ট কৰিব লাগে। আমি যাতে এক্সপ্লইট বেলেগেও কৰিব নোৱাৰে, আমি যাতে আৰু নিজেও কৰিব নোৱাৰোঁ, সেইবিলাক আমাৰ এটা ফাণ্ডামেণ্টেল ৰেছপনচিবিলিটিছ বা ডিউটি, আমাৰ দায়িত্ব। আকৌ দিয়া আছে টু ডেভেলপ চাইণ্টিফিক টেম্পাৰ। গতিকে আমি বিজ্ঞানসন্মত ভাৱধাৰাৰ আমি এটা প্ৰমোট কৰিব লাগে। সদায় আমি বিজ্ঞানসন্মতভাৱে আমি কাম কাজবিলাক কৰিব লাগে। হিউমেনিজিম এণ্ড দ্য স্পিৰিট অফ ইনকুৱাৰী এণ্ড ৰিফৰ্ম। গতিকে আমি সকলো ক্ষেত্ৰতে ইনকুৱাৰীৰ স্পিৰিট আমাৰ থাকিব লাগে, আৰু ৰিফৰ্মৰ আমাৰ যাতে আমি সময়ৰ লগে লগে সাল সলনি আমি হ'ব পাৰোঁ বা সময়ৰ লগত আমি খাপ খোৱাকৈ নিজকে সলনি কৰিব পাৰোঁ, আৰু যাতে আমি মানৱীয়তাবোধ সদায় আগত ৰাখিব পাৰোঁ, তাৰ প্ৰতি আমি লক্ষ্য কৰিব লাগে, আৰু এইটো আমাৰ ফাণ্ডামেণ্টেল ডিউটিছ। তাৰপিছত দিয়া আছে টু ছেফ গাৰ্ড পাব্লিক প্ৰপাৰ্টি এণ্ড টু অবজাৰ্ভ ভায়লেঞ্চ। গতিকে আমি সদায় ভায়লেঞ্চৰ প্ৰতি দূৰত থাকিব লাগে, আৰু আমি সদায় পাব্লিক প্ৰপাৰ্টি, যেতিয়া সামাজিক যিবিলাক আমাৰ অনুষ্ঠান থাকে, সেইবিলাক যেতিয়া আমাৰ স্কুল, কলেজ, হস্পিটেল, য'ত আমি প্ৰত্যেকজন নাগৰিকৰ ৱেলবিঙৰ কাৰণে বা প্ৰত্যেকজন নাগৰিকৰ স্বাৰ্থত যিবিলাক বস্তু বনোৱা হৈছে, সেই বস্তুবিলাক আমাৰ পাব্লিক প্ৰপাৰ্টি হিচাপে আমি সদায় প্ৰটেক্ট কৰিব লাগে। তাৰপিছত দিয়া আছে টু ষ্ট্ৰাইভ টুৱাৰ্ডছ এক্সেলেঞ্চ ইন অল স্পিয়াৰ্ছ অফ ইণ্ডিভিজুৱেল এণ্ড কালেক্টিভ এক্টিভিটি ছ' ডেট দ্য নেশ্যন কনষ্টেণ্টলি ৰাইজেছ টু হায়াৰ লেভেলছ অফ এণ্ডিভাৰ এণ্ড এচিভমেণ্ট। গতিকে আমি সকলোৱে এজ এ ইণ্ডিভিজুৱেল আমি সদায় চেষ্টা কৰিব লাগে নিজৰ এক্সিলেঞ্চ দিবৰ কাৰণে, বা প্ৰত্যেকটো কাম কাজত যাতে আমি 100% দি আমি নিজৰ এক্সিলেঞ্চ তাত আমি প্ৰুভ কৰোঁ, যাতে আমাৰ কাণ্ট্ৰিখনে এজ এ কাণ্ট্ৰি আমি বিভিন্ন ধৰণৰ এচিভমেণ্টবিলাক আমি এচিভ কৰিব পাৰোঁ, বা আমি বিভিন্ন ধৰণৰ আমি এতিয়া জানো যে আমাৰ আমাৰ ভাৰতবৰ্ষৰ যোনটো স্পেচৰ ৰিচাৰ্চ চেণ্টাৰ আছে বা আমাৰ যোনটো স্পেচৰ লগত জড়িত অৰ্গেনাইজেশ্যন আছে, সেইটো এতিয়া বিশ্বতেই পৰিগণিত বা তেওঁলোকৰ নাম আছে। গতিকে ঠিক তেনেদৰে আমি ভাৰতবৰ্ষৰ প্ৰত্যেকটা অনুষ্ঠানৰেই যাতে এটা এনেকুৱা সুনাম থাকে, তাৰ প্ৰতি আমি প্ৰত্যেকজনেই নিজৰ এক্সিলেঞ্চ ছাৰ্ভিচ দিয়াৰ বাবে চেষ্টা কৰিব লাগে, আৰু সেইটো আমাৰ ফাণ্ডামেণ্টেল ডিউটিছ। তাৰপিছত আকৌ কোৱা হৈছে টু প্ৰভাইড অপৰচুনিটিজ ফৰ এডুকেশ্যন টু হিজ চাইল্ড or ward between the age of 6 and 14 years. This duty was added by the 86th Constitutional Amendment Act of 2002. গতিকে 6 পৰা 14 বছৰৰ প্ৰত্যেকজন শিশু যাতে বিনামূলীয়া শিক্ষা লাভ কৰিব পাৰে, আৰু শিক্ষাৰ প্ৰতি যাতে তেওঁলোকে কোনো ধৰণৰ শিক্ষাৰ বাবে বঞ্চিত হ'বলগীয়া নহয়, প্ৰাইমাৰী এডুকেশ্যনখিনি যাতে তেওঁলোকে পাব পাৰে, তাৰ প্ৰতি লক্ষ্য কৰাটো আমাৰ ফাণ্ডামেণ্টেল দায়িত্ব বা আমাৰ যিবিলাক কৰ্তব্য আমি ক'ব পাৰোঁ। আৰু এই ফাণ্ডামেণ্টেল ডিউটিছটো আমি যিহেতু কৈছিলোঁ প্ৰথমতে আমাৰ 10টা আছিলে, পাছত 11 নম্বৰ ফাণ্ডামেণ্টেল ডিউটি হিচাপে আমাৰ এই ডিউটিটো এড কৰা হৈছিলে 2002 চনত।
গতিকে এইখিনি আছিলে আমাৰ ফাণ্ডামেণ্টেল ডিউটিছৰ লগত জড়িত কথা গতিকে সেই একে ক্ৰমতে এখন কমিটি আছিলে জাষ্টিছ ভাৰ্মা কমিটি এণ্ড ফাণ্ডামেণ্টেল ডিউটিছ গতিকে ফাণ্ডামেণ্টেল ডিউটিছৰ ওপৰত এখন কমিটি আছিলে জাষ্টিছ ভাৰ্মা কমিটি বুলি সেই কমিটিখনৰ কিছু কথা আমি ইয়াত ইনফৰ্মেশ্যন চাই ল'ম ইয়াত দিয়া আছে জাষ্টিছ ভাৰ্মা কমিটি ৰিপৰ্ট অন টিচিং ফাণ্ডামেণ্টেল ডিউটিছ টু চিটিজেনছ ৱাজ ছেট আপ ইন 1999 and the report was presented in 2002 it recommended reorienting approaches to school curriculum and teachers education program and incorporating fundamental duties in higher and professional education national commission to review the working of the constitution report in 2002 recommended to implement the justice Burma committee recommendations গতিকে justice Burma committee বিশেষকৈ কৈছিল 1999 তেওঁলোকক ফৰ্ম কৰিছিল আৰু 2002 তেওঁলোকে নিজৰ ৰিপৰ্ট দিছিলে তেওঁলোকে বেসিক্যালি কৈছিল যে শিক্ষানুষ্ঠানবিলাকত আৰু প্ৰত্যেকটা অনুষ্ঠানত এই ফাণ্ডামেণ্টেল ডিউটিৰ ওপৰত কিছুমান এডুকেশ্যনেল এপ্ৰ'চ কিছুমান ল'ব লাগে আৰু এইবিলাক যাতে প্ৰত্যেকজন নাগৰিকে নিজৰ ফাণ্ডামেণ্টেল ডিউটিছখিনি সদায় মনত ৰাখে তাৰ বাবে কিছু পদক্ষেপ ল'ব লাগে বুলি কৈছিলে আকৌ তাৰপাছত নেশ্যনেল কমিশ্যন টু ৰিভিউ দ্য ৱৰ্কিং অফ দ্য কনষ্টিটিউশ্যনে 2002ত এই প্ৰভাইড কৰা জাষ্টিছ ভাৰ্মা কমিটিৰ ৰিকমেণ্ডেশ্যনবিলাক ইমপ্লিমেণ্ট কৰাৰ কাৰণে গভৰ্ণমেণ্টক কৈছিলে তাৰপাছত আকৌ দিয়া আছে 2003 সুপ্ৰিম কোৰ্ট ডাইৰেক্টেড দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট টু এনেক্ট এ ল for the enforcement of fundamental duties by citizens as suggested by the Justice Burma Committee. গতিকে 2003 Supreme Court গভৰ্ণমেণ্টক কৈছিলে যে ফাণ্ডামেণ্টেল ডিউটিছৰ এনেক্টমেণ্টৰ কাৰণে ল বনোৱাৰ কাৰণে তাৰপাছত গতিকে এইখিনি আছিলে আমাৰ ফাণ্ডামেণ্টেল ডিউটিছৰ ওপৰত কথাখিনি গতিকে আমি ফাণ্ডামেণ্টেল ডিউটিছৰ লগত ৰিলেটেড বিভিন্ন ধৰণৰ কথাবিলাক আমি আলোচনা কৰিলোঁ ইয়াত দিয়া আছিলে ফাণ্ডামেণ্টেল ডিউটি আমাৰ অৰিজিনেলি ভাৰতবৰ্ষৰ সংবিধানখনৰ ইনক্লুড কৰা নাছিলে তাৰপাছত আমি যিখন আমাৰ 42nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট অফ 1976 ইয়াৰ জৰিয়তে আমি ছোভিয়েট ইউনিয়নৰ পৰা ফাণ্ডামেণ্টেল ডিউটিছৰ কনচেপ্টটো ভাৰতবৰ্ষত ইনক্লুড কৰিছিলোঁ আৰ্টিকল 51 আমি ইনক্লুড কৰিছোঁ গতিকে এই কথাটো খুব বেছি ইম্পৰ্টেণ্ট এক্সাম পাৰ্চপেক্টিভৰ বাবে আৰু আমাক সুধি দিব পাৰে অৰিজিনেলি ভাৰতবৰ্ষৰ সংবিধানখনৰ 10টা ফাণ্ডামেণ্টেল ডিউটিছ আছিলে তাৰপাছত 2002 চনত আকৌ এটা ফাণ্ডামেণ্টেল ডিউটি এড কৰা হৈছিলে আৰু সেইটো তাৰ লগতে আমাৰ ভাৰতবৰ্ষৰ সংবিধানত ফাণ্ডামেণ্টেল ডিউটিছৰ সংখ্যা হৈ পৰিছিলে 11টা গতিকে আমাক সুধি দিব পাৰে সকলোতকৈ লাষ্ট কিমান চনত এটা ফাণ্ডামেণ্টেল ডিউটি এড কৰা হৈছিলে 2002 চনত গতিকে আমি মনত ৰখাটো খুব বেছি দৰকাৰী গতিকে এইখিনি আছিলে আমাৰ ফাণ্ডামেণ্টেল ডিউটিছ ভিডিঅ'টো চাই যদি কিছু ইনফৰ্মেশ্যন ল'ব পাৰিলে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব গতিকে ধন্যবাদ নেক্সট ভিডিঅ'ত আমি আলোচনা কৰিম আকৌ এটা ইম্পৰ্টেণ্ট টপিক গতিকে থেংকছ ফৰ ৱাচিং নমস্কাৰ বন্ধুসকল আমি আলোচনা কৰি আছোঁ ইণ্ডিয়ান পলিটি পইণ্ট ৱাইজ য'ত আমি এক্সাম পাৰ্চপেক্টিভৰ বাবে ইণ্ডিয়ান পলিটিৰ বিভিন্ন ধৰণৰ কথাবিলাক আমি ইন শ্বৰ্ট আলোচনা কৰি আছোঁ আমি প্ৰত্যেকটা এক্সামত ইণ্ডিয়ান পলিটিৰ বা কনষ্টিটিউশ্যনৰ পৰা অহা কুৱেশ্যনবিলাক যাতে আমি এটেম্প্ট কৰিব পাৰোঁ গতিকে সেই ক্ৰমতে আমি লাষ্ট পাৰ্টত ডাইৰেক্টিভ প্ৰিন্সিপলছবিলাক বিভিন্ন ধৰণৰ তাৰ ভাগবিলাক ছ'চিয়েলিষ্টিক বা আমাৰ গান্ধীয়ান প্ৰিন্সিপল বা ছ'চিয়েলিষ্টিক প্ৰিন্সিপল বা আমি লিবাৰেল ইণ্টেলেকচুৱেল প্ৰিন্সিপল এই গোটেইবিলাক কথা আলোচনা কৰিছোঁ গতিকে আজি আমি চাম নিউ ডাইৰেক্টিভ প্ৰিন্সিপলছ আমি কেইটামান ডাইৰেক্টিভ প্ৰিন্সিপলছ আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনে প্ৰথমতে ইনক্লুড কৰা নাছিলে লাষ্টত সংবিধান সংশোধনী আইনৰ জৰিয়তে এই ডাইৰেক্টিভ প্ৰিন্সিপলছবিলাক লাহে লাহে এড কৰা হৈছিলে গতিকে সেই গোটেই কথাবিলাক আমি আলোচনা কৰিম লগতে আমি আলোচনা কৰিম ডাইৰেক্টিভ আউটছাইড পাৰ্ট 4 গতিকে আমি জানো ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচিবিলাক কনষ্টিটিউশ্যনৰ পাৰ্ট 4ত ইনক্লুড কৰা আছে গতিকে এই পাৰ্ট 4ৰ বাহিৰেও আমাৰ কেইটামান আমি ডাইৰেক্টিভছ আমি পাব পাৰোঁ সেই ডাইৰেক্টিভছ কেইটা কি আমি আলোচনা কৰিম লগতে আমি আলোচনা কৰিম ডিষ্টিংশ্যন বিটুইন ফাণ্ডামেণ্টেল ৰাইটছ এণ্ড ডাইৰেক্টিভ প্ৰিন্সিপলছ গতিকে ফাণ্ডামেণ্টেল ৰাইটছ আৰু ডাইৰেক্টিভ প্ৰিন্সিপলৰ মাজত আমাৰ কনফিউজন ক্ৰিয়েট হ'ব পাৰে আৰু এই ফাণ্ডামেণ্টেল ৰাইটছ আৰু ডাইৰেক্টিভ প্ৰিন্সিপলৰ পাৰ্থক্যকেইটা এক্সাম পাৰ্চপেক্টিভৰ বাবে মষ্ট ইম্পৰ্টেণ্ট গতিকে আমি এই গোটেই কথাখিনি আলোচনা কৰিম গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ গতিকে প্ৰথমতে আমি চাম নিউ ডাইৰেক্টিভছ প্ৰিন্সিপল বা নিউ ডাইৰেক্টিভ প্ৰিন্সিপলছ আমি প্ৰথম আমি কেইটামান নতুন ডাইৰেক্টিভ প্ৰিন্সিপল আমাৰ সংবিধান সংশোধনী আইনৰ জৰিয়তে ইনক্লুড কৰা আছিলে গতিকে ইয়াত দিয়া আছে আৰ্টিকল 39A গতিকে আৰ্টিকল 39A জৰিয়তে কোৱা হৈছে যে টু প্ৰভাইড ফ্ৰী লিগেল এইড টু দ্য প'ৰ গতিকে এজন দুখীয়া মানুহে যাতে ফ্ৰী লিগেল এইড পায় বা তেওঁ যাতে কোৰ্টত এটা কেছ লৈ তেওঁ
ফাইট কৰিবলৈ হ'লে তেওঁ যাতে গভৰ্ণমেণ্টৰ ফালৰ পৰা এটা ফ্ৰী তেওঁ উকিল পায় এজন বা তেওঁ নিজৰ পক্ষটো ৰাখিবৰ বাবে যাতে প্ৰপাৰ সুবিধাখিনি পায় বা প্ৰপাৰ লিগেল এইডখিনি পায় সেই কথাটো ইনক্লুড কৰা হৈছিলে 42nd এমেণ্ডমেণ্ট এক্ট অফ 1976 আৰু আমি জানো এই 47th কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টখনক আমি মিনি কনষ্টিটিউচন বুলিও কওঁ কাৰণ এই এমেণ্ডমেণ্ট এক্টখনে বিভিন্ন ধৰণৰ বহুবিলাক প্ৰভিজন চেঞ্জ কৰিছিলে বা বহুবিলাক নতুন প্ৰভিজন এড কৰিছিলে গতিকে সেইবাবে আমি এই 42nd কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টখনক মিনি কনষ্টিটিউচন বুলিও কওঁ আৰু এইটো এটা খুব বেছি ইম্পৰ্টেণ্ট কুৱেশ্যন তাৰপাছত আকৌ দিয়া আছে আৰ্টিকল 39F আৰ্টিকল 39Fৰ জৰিয়তে ইয়াত কোৱা হৈছে যে টু চিকিউৰ অপৰচুনিটিজ ফৰ হেল্ডি ডেভেলপমেণ্ট অফ চিলড্ৰেন গতিকে এই কথাটো আমি ইতিমধ্যে লাষ্ট পাৰ্টত আলোচনা কৰিছোঁ আৰু এই এটা চিলড্ৰেনৰ হেল্ডি ডেভেলপমেণ্টৰ কাৰণে অপৰচুনিটিজবিলাক প্ৰভাইড কৰাৰ দায়িত্ব ষ্টেট বা আমাৰ চেণ্টাৰক প্ৰভাইড কৰা হৈছে 39Fৰ জৰিয়তে আৰ্টিকল আৰু এই কথাটো ইনক্লুড কৰা হৈছিলে 42nd কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে 1976 আকৌ দিয়া আছে আৰ্টিকল 43A Article 43 মতে to take steps to secure the participation of workers in the management of industries গতিকে এই কথাটো ইতিমধ্যে ক'লোঁ যাতে মেনেজমেণ্ট এটা ইণ্ডাষ্ট্ৰীৰ যিবিলাক কাম কাজ থাকে সেইবিলাক ৰেগুলেট কৰাত ৱৰ্কাৰবিলাকৰ যাতে কেৱল মাত্ৰ ভূমিকা অকল কাম কাজখিনি কৰাত এই দায়িত্ব তেওঁলোকৰ সামৰি নাযায় যাতে তেওঁলোকে এই মেনেজমেণ্ট কমিটিটো তেওঁলোকে নিজৰ ৰিপ্ৰেজেণ্টেশ্যন পায় নিজৰ সুবিধা অসুবিধাবিলাক দাঙি ধৰাৰ বাবে এই কথাৰ কাৰণে এইবিলাক মন কৰিবলৈ আৰ্টিকল 43A প্ৰভাইড কৰিছে প্ৰভিজন আৰু 42nd কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট অফ 1976 এই কথাটো এড কৰিছে আকৌ দিয়া আছে আৰ্টিকল 43B টু প্ৰমোট প্ৰফেশ্যনেলি run cooperative societies aided by 97th constitutional amendment act of 2011 গতিকে 2011 জৰিয়তে আমাৰ কোঅপাৰেটিভ ছ'চাইটিবিলাকৰ কথাটো ইনক্লুড কৰা হৈছিলে আৰু ইয়াত কোৱা হৈছে যাতে সেই কথাটো প্ৰফেশ্যনেলি যিবিলাক কোঅপাৰেটিভ ছ'চাইটিজ ৰান কৰি আছে আমাৰ ভাৰতবৰ্ষৰ বিভিন্ন ধৰণৰ অঞ্চলত তেওঁলোকক প্ৰমোট কৰাৰ দায়িত্ব ষ্টেটক প্ৰদান কৰা হৈছিলে আকৌ দিয়া আছে আৰ্টিকল 48A গতিকে 48A কি কয় টু প্ৰটেক্ট এণ্ড ইম্প্ৰুভ দ্য এনভাইৰনমেণ্ট এণ্ড টু ছেফগাৰ্ড ফৰেষ্ট এণ্ড ৱাইল্ড লাইফ গতিকে 42nd কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট অফ 1976ৰ জৰিয়তে 48A এটা প্ৰভিজন ইনক্লুড কৰা হ'ল যে আমাৰ প্ৰটেক্ট আৰু ইম্প্ৰুভ কৰাৰ কাৰণে এনভাইৰনমেণ্ট আৰু ছেফগাৰ্ড দ্য ফৰেষ্ট এণ্ড ৱাইল্ড লাইফ গতিকে ৱাইল্ড লাইফ আৰু ফৰেষ্ট ছেফ কৰাৰ কাৰণে আমাৰ ষ্টেটক দায়িত্ব প্ৰদান কৰা হৈছে আকৌ দিয়া আছে এইখিনি কেৱল মাত্ৰ এডভাইজৰী বা তেওঁলোকক ইনষ্ট্ৰাকশ্যন কিছুমান প্ৰভাইড কৰা হৈছে আকৌ দিয়া আছে আৰ্টিকল 38(2) it added one more directive principles which requires the state to minimize inequalities in income status গতিকে ল'ৰা ছোৱালী বা মহিলা পুৰুষ সকলোৱে যাতে এটা মিনিমাম এটা সমান ইকুৱেল এটা তেওঁলোকে নিজৰ কামৰ যাতে এটা ধন বা নিজৰ কামৰ মূল্যখিনি যাতে ইকুৱেল হিচাপে পাব পাৰে এই কথাটো ইয়াত কোৱা হৈছে আৰু ফেচিলিটি আৰু অপৰচুনিটিজ যাতে তেওঁলোকে সমানে পাব পাৰে সেইটো আৰ্টিকল 38(2)ৰ জৰিয়তে কোৱা হৈছে আৰু আৰ্টিকল 38ত ফেচিলিটিজ আৰু অপৰচুনিটিজৰ কথা আগতেই কোৱা হৈছিলে কিন্তু যোনটো তেওঁলোকে সমান এটা যে ইকুৱেল পে পাব লাগে বা সমান ইনকাম ষ্টেটাছ এটা পাব লাগে এই কথাটো আৰ্টিকল 38(2)ত ইনক্লুড কৰা হৈছে ইয়াত দিয়া আছে 42nd CMA তাৰমানে কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট তাৰপিছত 1978 গতিকে 44th কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে এই কথাটো ইনক্লুড কৰা হৈছে তাৰপিছত দিয়া আছে ডাইৰেক্টিভছ আউটছাইড পাৰ্ট 4 গতিকে আমি জানো ভাৰতবৰ্ষৰ সংবিধানখনৰ পাৰ্ট 4ত ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি বুলি বিভিন্ন ধৰণৰ ইনষ্ট্ৰাকশ্যনবিলাক এড কৰা হৈছে আৰু এই পাৰ্টৰ বাহিৰেও কিছুমান আমাৰ ডাইৰেক্টিভছ আমাৰ আছে সেই ডাইৰেক্টিভছ কেইটা এনেধৰণৰ ইয়াত দিয়া আছে এপাৰ্ট ফ্ৰম দ্য ডাইৰেক্টিভছ ইনক্লুডেড ইন পাৰ্ট 4 দেয়াৰ আৰ চাম আদাৰ ডাইৰেক্টিভছ কণ্টেইনড ইন আদাৰ পাৰ্টছ অফ দ্য কনষ্টিটিউশ্যন গতিকে আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনৰ আদাৰ পাৰ্টছ কিছুমানত ডাইৰেক্টিভ প্ৰিন্সিপলছ আমি পাব পাৰোঁ এই ডাইৰেক্টিভ প্ৰিন্সিপলছবিলাক হ'ল claims member of scheduled caste and scheduled tribes will be taken into consideration consistent with the maintenance of efficiency in administration in the appointment of two public services গতিকে পাব্লিক ছাৰ্ভিচত তেওঁলোকৰ এপইণ্টমেণ্ট যিবিলাক আমাৰ scheduled caste আৰু scheduled casteৰ ট্ৰাইবৰ মানুহ থাকে তেওঁলোকক কনচিডাৰেশ্যনত লোৱা হ'ব আৰু তেওঁলোকক ইকুৱেল অপৰচুনিটিজ বা তেওঁলোকেও যাতে নিজৰ ছ'চাইটিক ৰিপ্ৰেজেণ্ট কৰিব পাৰে বা তেওঁলোকেও যাতে নিজৰ ছ'চাইটিৰ বেকৱাৰ্ডনেছখিনি দূৰ কৰিব পাৰে এনেধৰণে তেওঁলোকক বিভিন্ন ধৰণৰ কাম কাজবিলাকত সুবিধা প্ৰদান কৰা হ'ব এই কথাটো ইয়াত কোৱা হৈছে আকৌ ইয়াত দিয়া আছে ইট ইজ দ্য ডিউটি অফ
of every state and local authority to provide adequate facilities for instruction in the mother tongue at the primary stage of education to children belonging to minority classes. গতিকে মাইনৰিটি ক্লাছৰ লগত জড়িত বা ছ'চিয়েলি বেকৱাৰ্ড ক্লাছৰ জড়িত চিলড্ৰেনবিলাকক যাতে তেওঁলোকে মাদাৰ টাঙৰ জৰিয়তে সকলোখিনি সুবিধা উপলব্ধ কৰিব পাৰি সেই কথাৰ প্ৰতি লক্ষ্য ৰখাৰ কথা ইয়াত কোৱা হৈছে। আকৌ দিয়া আছে ইট শ্বেল বি দ্য ডিউটি অফ দ্য ইউনিয়ন টু প্ৰমোট হিন্দী লেংগুৱেজ। গতিকে ইউনিয়ন মানে ইয়াত কোৱা হৈছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ কথা। আমাৰ ভাৰতবৰ্ষৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ এইটো দায়িত্ব যাতে হিন্দী লেংগুৱেজটো ভাৰতবৰ্ষৰ সকলো মানুহৰ মাজত প্ৰমোট কৰে, যাতে সকলো মানুহে এটা কমন এটা মিডিয়াম পায় কমিউনিকেশ্যন কৰাৰ বাবে। ইয়াত দিয়া আছে এমং দ্য পিপল অফ ইণ্ডিয়া চ' ডেট ইট মে চাৰ্ভ এজ এ মিডিয়াম অফ এক্সপ্ৰেছন ফৰ অল দ্য এলিমেণ্টছ অফ দ্য কম্পজিট কালচাৰ অফ ইণ্ডিয়া। গতিকে আমাৰ ভাৰতবৰ্ষৰ দৰে এখন বৈচিত্ৰ্যময় বা ভাৰতবৰ্ষত বিভিন্ন ধৰণৰ কালচাৰৰ এটা কম্পজিট এটা কালচাৰ আমি পাব পাৰোঁ বা বিভিন্ন ধৰণৰ কালচাৰৰ এটা মিক্সচাৰ আমি পাব পাৰোঁ। সেই পৰিপ্ৰেক্ষিতত যাতে হিন্দী লেংগুৱেজে সকলোৰে মাজত এটা কমন লেংগুৱেজ হিচাপে কমিউনিকেশ্যনৰ মিডিয়াম হ'ব পাৰে তাৰ প্ৰতি কিছু ষ্টেপ লোৱাৰ বাবে এই গভৰ্ণমেণ্টক ডাইৰেক্টিভছ দিয়া হৈছিলে। তাৰপাছত আকৌ দিয়া আছে ডিষ্টিংশ্যন বিটুইন ফাণ্ডামেণ্টেল ৰাইটছ এণ্ড ডাইৰেক্টিভ প্ৰিন্সিপলছ। গতিকে ডাইৰেক্টিভ প্ৰিন্সিপল আৰু ফাণ্ডামেণ্টেল ৰাইটছৰ মাজত কেনেধৰণৰ ডিফাৰেঞ্চ আছে আমি লক্ষ্য কৰিম, আৰু এই কথাখিনি খুব বেছি মষ্ট ইম্পৰ্টেণ্ট আমাৰ এক্সাম পাৰ্চপেক্টিভৰ বাবে। আমাক ষ্টেটমেণ্ট দি দিব আৰু তেতিয়া সুধিব যে ফাণ্ডামেণ্টেল ৰাইটছ আৰু ডাইৰেক্টিভ প্ৰিন্সিপলৰ পৰিপ্ৰেক্ষিতত তলৰ ষ্টেটমেণ্টকেইটা কনচিডাৰ কৰা ট্ৰু আৰু ফল্ছ। তেতিয়াহ'লে আমি এই ষ্টেটমেণ্টখিনি খুব গুৰুত্ব সহকাৰে জনাটো খুব বেছি দৰকাৰী। গতিকে এই গোটেই কথাখিনি আমি আলোচনা কৰিম। গতিকে ফাণ্ডামেণ্টেল ৰাইটছ আৰু ডাইৰেক্টিভ প্ৰিন্সিপলৰ পাৰ্থক্যবিলাক এনেধৰণৰ ইয়াত দিয়া আছে। এফ টি মানে হ'ল ফাণ্ডামেণ্টেল, ইয়াত এফ টি নহয় এফ আৰ হ'ব লাগিছিলে, এইটো ফাণ্ডামেণ্টেল ৰাইটছ আৰ নিগেটিভ এজ দে প্ৰহিবিট দ্য ষ্টেট ফ্ৰম ডুইং চাৰ্টেন থিংছ। গতিকে ফাণ্ডামেণ্টেল ৰাইটছবিলাক হ'ল নিগেটিভ ইন নেচাৰ। তাৰমানে ইয়াত কোৱা হৈছে যে প্ৰহিবিট দ্য ষ্টেট ফ্ৰম ডুইং চাৰ্টেন থিংছ। গতিকে আমাৰ ষ্টেট এখনক বা ষ্টেট বুলি কোৱা হৈছে ইয়াত ভাৰতবৰ্ষৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট বা ষ্টেট গভৰ্ণমেণ্ট এই দুয়োটাকে ইয়াত ৰেফাৰ কৰা হৈছে ষ্টেট বুলি। গতিকে ইয়াত কোৱা হৈছে যে প্ৰহিবিট দ্য ষ্টেট। গতিকে ষ্টেট এখনক বাধা প্ৰদান কৰে যাতে তেওঁলোকে কোনো ধৰণৰ আইন কানুন নিৰ্মাণ কৰিব নোৱাৰে যোনটোৱে মানুহ এজনৰ ফাণ্ডামেণ্টেল ৰাইটছবিলাক ভায়লেট কৰে বা তেওঁলোকৰ ফাণ্ডামেণ্টেল ৰাইটছবিলাক এক্সপ্লইট কৰে। গতিকে ইয়াত কোৱা হৈছে যে ষ্টেট এখনক বা বিভিন্ন ধৰণৰ অথৰিটি এটাক, ষ্টেট বুলি ক'লে আমি এটা অথৰিটি বুলি ধৰি ল'ব পাৰোঁ। গতিকে ইয়াত কোৱা হৈছে যে এটা অথৰিটিক ই বাধা প্ৰদান কৰে যাতে কোনো ধৰণৰ আইন কানুন নিৰ্মাণ কৰিব নোৱাৰে যোনটোৱে মানুহ এজনৰ ফাণ্ডামেণ্টেল ৰাইটছ ভায়লেট কৰিব পাৰে। গতিকে সেইবাবে কোৱা হৈছে যে এইটো নিগেটিভ ইন নেচাৰ। গতিকে কথাটো আমি বুজি ল'ব লাগিব যে ফাণ্ডামেণ্টেল ৰাইটছ আৰ নিগেটিভ এজ দে prohibit the state from doing certain things. গতিকে সেইবাবে কোৱা হৈছে যে এইটো নিগেটিভ ইন নেচাৰ। কিন্তু ইয়াত কোৱা হৈছে যে ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচিজ আৰ পজিটিভ এজ দে ৰিকুৱায়াৰ দ্য ষ্টেট টু ডু চাৰ্টেন থিংছ। গতিকে ইয়াত কি কথা কোৱা হৈছে আমি বুজি ল'ব লাগিব। ইয়াত কোৱা হৈছে যে ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচিবিলাক কোৱা হৈছে যে তেওঁলোকে ডাইৰেক্টিভছ প্ৰদান কৰিছে এটা অথৰিটিক যাতে তেওঁলোকে কিছুমান আইন কানুন নিৰ্মাণ কৰি মানুহবিলাকৰ এটা ৱেলফেয়াৰ ষ্টেট এখন নিৰ্মাণ কৰাৰ বাবে তেওঁলোকে নিজৰ কণ্ট্ৰিবিউশ্যন আগবঢ়াব পাৰে বা মানুহবিলাকৰ সৰ্বাংগীন বিকাশ হ'ব পাৰে। তাৰ বাবে তেওঁলোকক পলিচি নিৰ্মাণ কৰাৰ কথা ডাইৰেক্ট কৰিছে বা তেওঁলোকক ডাইৰেক্টিভছ প্ৰদান কৰিছে। সেইবাবে কোৱা হৈছে যে এইটো পজিটিভ ইন নেচাৰ। তেওঁলোকে কৈছে ষ্টেটক কিছু কাম কাজ কৰাৰ বাবে, আৰু ফাণ্ডামেণ্টেল ৰাইটছে ষ্টেটক বাধা প্ৰদান কৰিছে যাতে তেওঁলোকে কোনো ধৰণৰ আইন কানুন নিৰ্মাণ কৰি মানুহৰ ফাণ্ডামেণ্টেল ৰাইটছ ভায়লেট বা এক্সপ্লইট কৰিব নোৱাৰে। সেইবাবে এই কথাটো এনেধৰণৰ। ইয়াত কোৱা হৈছে যে ফাণ্ডামেণ্টেল ৰাইটছ আৰ নিগেটিভ এজ দে প্ৰহিবিট দ্য ষ্টেট ফ্ৰম ডুইং চাৰ্টেন থিংছ। গতিকে ষ্টেট বা অথৰিটি এটাক তেওঁলোকে প্ৰহিবিট কৰে বিভিন্ন ধৰণৰ কাম কাজ কৰাৰ বাবে যোনটোৱে মানুহ এজনৰ ফাণ্ডামেণ্টেল ৰাইটছ ভায়লেট কৰিব পাৰে। আকৌ DPSPটোৱে তেওঁলোকে ডাইৰেক্টিভছ প্ৰদান কৰিছে যাতে তেওঁলোকে কিছুমান কাম কাজ কৰে, সেই কাম কাজৰ জৰিয়তে যাতে এখন ৱেলফেয়াৰ ষ্টেট গঠন কৰিব পাৰে। তাৰ পাছত আকৌ 2 নম্বৰত কোৱা হৈছে ফাণ্ডামেণ্টেল ৰাইটছ আৰ জাষ্টিচিয়েবল ইন নেচাৰ। গতিকে এইটো ফাণ্ডামেণ্টেল ৰাইটছ হ'ব, এইটো টাইপ কৰোঁতে কিছু ভুল হৈছে। ইয়াত কোৱা ফাণ্ডামেণ্টেল ৰাইটছ আৰ জাষ্টিচিয়েবল ইন নেচাৰ অৰ দে আৰ লিগেলি এনফৰ্চেবল বাই দ্য কোৰ্টছ ইন কেছ অফ দেয়াৰ ভায়লেশ্যন। গতিকে কোৱা হৈছে যে যদি ফাণ্ডামেণ্টেল ৰাইটছ মানুহ এজনৰ যদি ফাণ্ডামেণ্টেল ৰাইটছ ভায়লেট হয় বা এক্সপ্লইট কৰা হয় তেতিয়াহ'লে তেওঁ কোৰ্টত গৈ পিনে কেছ কৰিব পাৰে, আৰু সেই
কোৰ্ট তেওঁৰ সেই ভায়োলেটিভ যিবিলাক কাম কাজ কৰিছে বেলেগে তেওঁৰ ফাণ্ডামেণ্টেল ৰাইটছ যদি ভায়োলেট কৰে তেতিয়াহ'লে কোৰ্টৰ দ্বাৰা সেইটো জাষ্টিচ প্ৰদান কৰিব পৰা যায়। কিন্তু DPSPৰ ক্ষেত্ৰত এনেকুৱা নহয়, এইটো নন জাষ্টিচিয়েবল ইন নেচাৰ হয় বা তেওঁ DPSPৰ যদি ভায়োলেশ্যন বা DPSPৰ জৰিয়তে বা আমি জানো যে DPSPবিলাক কিছুমান ডাইৰেক্টিভ বা কিছুমান ইনষ্ট্ৰাকশ্যনছ যাৰ জৰিয়তে সেইবিলাক লক্ষ্যত ৰাখি ষ্টেট এখনে নিজৰ পলিচি ফৰ্মুলেট কৰিব পাৰে। কিন্তু যদি আমি চাওঁ তেতিয়াহ'লে আমি পাব পাৰোঁ যে পলিচি এটা নিৰ্মাণ কৰিছে কিন্তু তাত কোনো ধৰণৰ DPSPৰ লগত কানেকশ্যন নাই। তেতিয়াহ'লে আমি তেতিয়া ক'ব নোৱাৰোঁ যে DPSPৰ ভায়োলেশ্যন হৈছে, আমি কোৰ্টত কেছ কৰিম। গতিকে সেইটো কোনো ধৰণে সক্ষম নহয়। গতিকে ইয়াত সেই কথাটোকে কোৱা হৈছে যে DPSPৰ যদিওবা ভায়োলেশ্যন হয় তেতিয়াহ'লে এইটো নন জাষ্টিচিয়েবল ইন নেচাৰ বা ইয়াত কোৰ্টত কোনো ধৰণৰ ৰোল ইয়াত নাই। সেইবাবে ইয়াত কোৱা হৈছে যে fundamental rights are justiciable in nature or they are legally enforceable by the courts in case of their violation, but DPSPs are not justiciable in nature or they are not legally enforceable by the courts for their violation. তাৰপাছত দিয়া আছে ফাণ্ডামেণ্টেল ৰাইটছ এইম এট এষ্টাব্লিছিং পলিটিকেল ডেম'ক্ৰেচি। গতিকে ফাণ্ডামেণ্টেল ৰাইটছৰ জৰিয়তে মানুহ এজনে ৰাজনৈতিকভাৱে বিকাশ সাধন কৰা বা মানুহ এজনে চৰকাৰক প্ৰশ্ন কৰা বা মানুহ এজনে চৰকাৰৰ বিৰোধত তেওঁলোকে প্ৰটেষ্ট কৰা, এনেধৰণৰ ৰাইটছবিলাক তেওঁৰ ফাণ্ডামেণ্টেল ৰাইটছত পৰে। যাতে তেওঁ এছেম্বল হয় বা এটা অৰ্গেনাইজেশ্যনৰ জৰিয়তে অৰ্গেনাইজেশ্যন এটা ক্ৰিয়েট কৰি তেওঁ প্ৰটেষ্ট কৰিব পাৰে বা তেওঁ চৰকাৰৰ বিৰুদ্ধে তেওঁ প্ৰশ্ন উত্থাপন কৰিব পাৰে। গতিকে ফাণ্ডামেণ্টেল ৰাইটছটোৱে মানুহ এজনৰ ইণ্ডিভিজুৱেল ডেভেলপমেণ্টত বা তেওঁ কেনেধৰণে তেওঁ ৰাজনৈতিকভাৱে স্বতন্ত্ৰ হ'ব পাৰে সেই কথাটোত লক্ষ্য প্ৰদান কৰে। কিন্তু যোনটো আমাৰ DPSP থাকে সেইটোৱে ছ'চিয়েল আৰু ইকনমিক ডেম'ক্ৰেচি বা ছ'চিয়েল আৰু ইকনমিকভাৱে মানুহ এজনক সক্ষম কৰাত গুৰুত্ব প্ৰদান কৰে। আমি ইতিমধ্যে আলোচনা কৰিছিলোঁ যে DPSPৰ জৰিয়তে মানুহ এজনে যাতে কামৰ সঠিক মূল্য পায়, মানুহ এজনে যাতে সঠিক ফেচিলিটি পায়, এই গোটেই কথাবিলাক মানুহ এজনে যাতে প্ৰপাৰ এডুকেশ্যন পায়, এটা আৰ্লি চাইল্ড কেয়াৰ পায়, এই গোটেই কথাবিলাক আমাৰ ছ'চিয়েল আৰু ইকনমিক ডেভেলপমেণ্টৰ লগত জড়িত। গতিকে সেইবাবে ইয়াত কোৱা হৈছে যে ফাণ্ডামেণ্টেল ৰাইটছ এইমছ এট establishing political democracy in the country, but DPSP aims at establishing social and economic democracy in the country. গতিকে আমাৰ যিবিলাক DPSP থাকে সেইটো ছ'চিয়েল আৰু ইকনমিক ডেম'ক্ৰেচিৰ লগত কনচেনট্ৰেট কৰে আৰু আমাৰ ফাণ্ডামেণ্টেল ৰাইটছে মানুহ এজনৰ পলিটিকেল ডেম'ক্ৰেচিৰ লগত কনচেনট্ৰেট কৰে। ইয়াত কোৱা হৈছে ফাণ্ডামেণ্টেল ৰাইটছ হেভ লিগেল চেংচনছ বাট DPSPs হেভ মৰেল এণ্ড পলিটিকেল চেংচনছ। গতিকে DPSPৰ লগত DPSPত যিবিলাক ইনষ্ট্ৰাকশ্যন আছে সেইবিলাক ষ্টেট বা অথৰিটি এটাৰ তেওঁলোকৰ মৰেল দায়িত্ব বা তেওঁলোকৰ পলিটিকেল দায়িত্ব সেইখিনি তেওঁলোকে পালন কৰাৰ। কিন্তু ফাণ্ডামেণ্টেল ৰাইটছখিনি মানুহ এজনৰ বেলেগৰ ফাণ্ডামেণ্টেল ৰাইটছখিনি কেতিয়াও ভায়োলেট কৰিব নোৱাৰে আৰু সেইটো লিগেলি চেংচন লগাব পাৰে। আৰু ফাণ্ডামেণ্টেল ৰাইটছ আমি জানো কিছুমান আমাৰ ৰিজনেবল ৰেষ্ট্ৰিকশ্যন লগাব পাৰি। গতিকে সেইবাবে কোৱা হয় যে ফাণ্ডামেণ্টেল ৰাইটছ হেভ লিগেল চেংচনছ বাট DPSPs হেভ মৰেল এণ্ড পলিটিকেল চেংচনছ। গতিকে DPSPবিলাক ফ'ল' কৰিবলৈ আৰু ফ'ল' নকৰাকৈ যদি চলে তেতিয়াহ'লে আমাৰ মৰেল আৰু পলিটিকেল চেংচনছ আমাৰ বা মানুহ এজনে মানসিকভাৱে DPSPৰ লগত এটাচমেণ্ট থকাটো খুব বেছি জৰুৰী। ইয়াত কোৱা হৈছে যে ফাণ্ডামেণ্টেল ৰাইটছ প্ৰমোট দ্য ৱেলফেয়াৰ অফ ইণ্ডিভিজুৱেল। গতিকে ইতিমধ্যে আমি আলোচনা কৰিছোঁ যে ফাণ্ডামেণ্টেল ৰাইটছ মানুহ এজনৰ ব্যক্তিকেন্দ্ৰিক বা মানুহ এজনক নিজে ইণ্ডিভিজুৱেলিষ্টিকভাৱে বা মানুহ এজনে ব্যক্তিকেন্দ্ৰিকভাৱে ডেভেলপ হোৱাত মানুহ এজনক সহায় কৰে। কিন্তু they are personal and individualistic, সেইখিনি কথাকে ইয়াত কোৱা আছে বা ইয়াত দিয়া আছে বা DPSPs প্ৰমোট দ্য ৱেলফেয়াৰ অফ দ্য কমিউনিটি। গতিকে DPSPয়ে এখন সমাজৰ সৰ্বাংগীন বিকাশৰ লগত কনচেনট্ৰেট কৰে আৰু ইয়াত সেইবাবে কোৱা হৈছে যে দে আৰ ছ'চিয়েটেৰিয়ান এণ্ড ছ'চিয়েলিষ্টিক। গতিকে সেইবাবে কোৱা হয় DPSP সামাজিকভাৱে এটা হোল কমিউনিটি ডেভেলপমেণ্টৰ ক্ষেত্ৰত আমাৰ কনচেনট্ৰেট প্ৰদান কৰে। কিন্তু আমাৰ যোনটো ফাণ্ডামেণ্টেল ৰাইটছ থাকে সেইটো ইণ্ডিভিজুৱেলিষ্টিক ইন নেচাৰ বা মানুহ এজনৰ ব্যক্তিগত ডেভেলপমেণ্টত ই ভূমিকা প্ৰদান কৰে। তাৰপাছত আকৌ দিয়া আছে দ্য কোৰ্টছ আৰ বাউণ্ড টু ডিক্লেয়াৰ এ ল ভায়োলেটিভ অফ এনি অফ দ্য ফাণ্ডামেণ্টেল ৰাইটছ এজ আনকনষ্টিটিউচনেল এণ্ড ইনভেলিড। গতিকে যদি কোনো এটা চৰকাৰৰ দ্বাৰা নিৰ্মাণ কৰা ল বা আইনে মানুহৰ যিবিলাক ফাণ্ডামেণ্টেল ৰাইটছ থাকে সেইবিলাক যদি ভায়োলেট বা এক্সপ্লইট কৰাৰ চেষ্টা কৰে তেতিয়াহ'লে আমাৰ কোৰ্টৰ দ্বাৰা সেইটো আনকনষ্টিটিউচনেল হিচাপে ডিক্লেয়াৰ কৰি দিব লাগিব বা ইনভেলিড কৰিবই লাগিব। কিন্তু ইয়াত কোৱা হৈছে দ্য কোৰ্ট কেন নট ডিক্লেয়াৰ এ ল ভায়োলেটিভ অফ এনি ডাইৰেক্টিভ প্ৰিন্সিপলছ। গতিকে সেইবাবে কোৱা হৈছে যে যদি কোনো এটা পলিচি চৰকাৰে DPSPৰ জৰিয়তে বা DPSPৰ লগত এটাচ নকৰাকৈ বনায় বা DPSPৰ কোনো ধৰণৰ তাত ৰিলেশ্যন নাথাকে, গতিকে DPSPৰ সম্পূৰ্ণ বিৰোধভাৱে তেতিয়াহ'লে আৰু যদি সেই পলিচিটোৱে মানুহৰ ফাণ্ডামেণ্টেল ৰাইটছ ভায়োলেট নকৰে তেতিয়াহ'লে কোৰ্টে সেই লটো সেই আইনটো কেতিয়াও আনকনষ্টিটিউচনেল বা ইনভেলিড হিচাপে ঘোষণা কৰিব নোৱাৰে। ইয়াত কোৱা হৈছে যে দে কেন আপহোল্ড দ্য ভেলিডিটি অফ এ ল অন দ্য গ্ৰাউণ্ডছ ডেট ইট ৱাজ এনেক্টেড টু গিভ ইফেক্ট
or to a directives গতিকে সেইভাবে ইয়াত কোৱা হৈছে কোনো এটা লয়ে যদি কোনো এটা আইনে যদি চৰকাৰৰ দ্বাৰা নিৰ্মাণ কৰা আইন এখনে যদি মানুহৰ ফাণ্ডামেণ্টেল ৰাইটছবিলাক ভায়োলেট কৰে তেতিয়াহ'লে সংবিধানৰ কোৰ্টে ইয়াক আনকনষ্টিটিউচনেল বা ইনভেলিড হিচাপে ডিক্লেয়াৰ কৰি দিব পাৰে কিন্তু যদি ডাইৰেক্টিভ প্ৰিন্সিপলছ ভায়োলেট কৰি পিনে এখন পলিচি নিৰ্মাণ কৰা হয় সেইটো কেতিয়াও সংবিধানে ভায়োলেটিভ বা আনকনষ্টিটিউচনেল হিচাপে ঘোষণা কৰিব নোৱাৰে গতিকে এইখিনি আছিলে আমাৰ সংবিধানৰ জৰিয়তে আমি চালোঁ ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি আৰু ফাণ্ডামেণ্টেল ৰাইটছৰ লগত জড়িত বিভিন্ন ধৰণৰ ডিফাৰেঞ্চবিলাক এই কথাখিনি খুব বেছি দৰকাৰী আমি জানিবই লাগিব আৰু ফাণ্ডামেণ্টেল ৰাইটছ আৰু ডাইৰেক্টিভ প্ৰিন্সিপলৰ ডিফাৰেঞ্চখিনি এক্সাম পাৰ্চপেক্টিভৰ বাবে মষ্ট ইম্পৰ্টেণ্ট গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ থেংকছ ফৰ ৱাচিং নমস্কাৰ বন্ধুসকল আমি আলোচনা কৰি আছোঁ পইণ্ট ৱাইজ ইণ্ডিয়ান পলিটি প্ৰত্যেকটা এক্সামত আমি ইণ্ডিয়ান পলিটিৰ পৰা 10ৰ পৰা 20টালৈকে কুৱেশ্যন আহি থকা দেখিবলৈ পাওঁ গতিকে সেই কুৱেশ্যনকেইটা এটেম্প কৰিবলৈ হ'লে ইণ্ডিয়ান পলিটিৰ আমি এটা সম্যক জ্ঞান থকাটো খুব বেছি দৰকাৰ গতিকে সেই পক্ষতে আমি ইণ্ডিয়ান পলিটিৰ এই চিৰিজটো আৰম্ভ কৰিছোঁ পইণ্ট ৱাইজ যাতে আমি খুব সংক্ষেপে এক্সামৰ বাবে দৰকাৰী কথাখিনি জানিব পাৰোঁ এক্সামত আমি সংবিধানৰ লগত জড়িত বিভিন্ন ধৰণৰ প্ৰশ্ন দেখিবলৈ পাওঁ গতিকে সেই গোটেই প্ৰশ্নবিলাক আমি এই গোটেই চিৰিজটোতেই কভাৰ কৰিম গতিকে সেই ক্ৰমতেই আমি আজি আলোচনা কৰিম দ্য ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি গতিকে ডাইৰেক্টিভ প্ৰিন্সিপলছবিলাক কি এই ডাইৰেক্টিভ প্ৰিন্সিপলছবিলাক হ'ল ষ্টেট এখনে নিজৰ নাগৰিকসকলৰ ৱেলবিঙৰ কাৰণে সামাজিক অৰ্থনৈতিক ৰাজনৈতিক সকলো ধৰণৰ ক্ষেত্ৰতে উন্নয়ন কেনেধৰণে সাধন কৰিব মানুহবিলাকৰ ভালৰ বাবে কেনেধৰণে কাম কৰিব লাগে সেই তাৰে কিছুমান এই এডভাইজৰী বা কিছুমান ইয়াত এডভাইচ প্ৰদান কৰা হয় এই ডাইৰেক্টিভ প্ৰিন্সিপলৰ জৰিয়তে গতিকে এই এডভাইচবিলাকৰ জৰিয়তে যদি ষ্টেট এখনে নিজৰ পলিচিবিলাক ফৰ্মুলেট কৰে তেতিয়াহ'লে মানুহবিলাকৰ সৰ্বাংগীন বিকাশ সাধন কৰিব পৰা যায় গতিকে এই ডাইৰেক্টিভ প্ৰিন্সিপলছবিলাকক আমি তিনিটা ভাগত ভাগ কৰি পঢ়িম ছ'চিয়েলিষ্ট প্ৰিন্সিপলৰ লগত জড়িত কৰি আমি পঢ়িম বা গান্ধীয়ান প্ৰিন্সিপলৰ লগত জড়িত কৰি পঢ়িম তাৰপাছত আকৌ আমি এটা লিবাৰেল ইণ্টেলেকচুৱেল প্ৰিন্সিপলৰ লগত যোগ কৰি পিনে এই ডাইৰেক্টিভ প্ৰিন্সিপলবিলাকক ষ্টাডি কৰিম গতিকে আমি তিনি ভাগত ভাগ কৰি পিনে ষ্টাডি কৰিম তাৰ আগত আমি কিছু বেছিক কথা আমি চাই ল'ম গতিকে ইয়াত দিয়া আছে দ্য ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি আৰ এনুমাৰেটেড ইন পাৰ্ট 4 অফ দ্য কনষ্টিটিউশ্যন ফ্ৰম আৰ্টিকল 36 to 51 গতিকে ইয়াত আমি দুটা কুৱেশ্যন ইতিমধ্যেই পালোঁ কিমানৰ পৰা কিমান নম্বৰ আৰ্টিকুলৰলৈকে আমি 36ৰ পৰা 51 আৰ্টিকুলৰলৈকে আমি পাওঁ ডাইৰেক্টিভ প্ৰিন্সিপলছ আৰু আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনখনৰ পাৰ্ট নম্বৰ 4ত আমি ইণ্ডিয়ান ডাইৰেক্টিভ প্ৰিন্সিপলছ আমি পাব পাৰোঁ গতিকে এই দুটা কুৱেশ্যন খুব বেছি ইম্পৰ্টেণ্ট তাৰপাছত আকৌ দিয়া আছে ডক্টৰ ভীমৰাও আম্বেদকাৰ ডিছক্ৰাইবছ দিছ প্ৰিন্সিপল এজ নভেল ফিচাৰ্ছ অফ দ্য কনষ্টিটিউশ্যন দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট মানে 99% আশা থাকে এই কুৱেশ্যনটো অহাৰ গতিকে আমাৰ ডক্টৰ ভীমৰাও আম্বেদকাৰে যাক আমি কনষ্টিটিউশ্যনখনৰ ফাদাৰ অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন বুলি কওঁ তেওঁ আমাৰ এই ডাইৰেক্টিভ প্ৰিন্সিপলছটোক তেওঁ ডিছক্ৰাইব কৰিছে নভেল ফিচাৰ্ছ অফ দ্য কনষ্টিটিউশ্যন বুলি গতিকে আমাক কুৱেশ্যনত ডাইৰেক্টলি সুধি দিব যে নভেল ফিচাৰ্ছ অফ দ্য কনষ্টিটিউশ্যন বুলি ডক্টৰ ভীমৰাও আম্বেদকাৰে কোনখিনি সংবিধানখনৰ কোনটো কথাক কৈছে গতিকে তেতিয়াহ'লে আমি ক'ব লাগিব যে ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচিক ডক্টৰ ভীমৰাও আম্বেদকাৰে নভেল ফিচাৰ্ছ অফ দ্য কনষ্টিটিউশ্যন বুলি কৈছে খুব বেছি ইম্পৰ্টেণ্ট বুলি কৈছে গতিকে নেক্সট দিয়া আছে দ্য DPSP বা ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি এলং উইথ ফাণ্ডামেণ্টেল ৰাইটছ কণ্টেইনছ দ্য ফিলচফি অফ দ্য কনষ্টিটিউশ্যন এণ্ড ইজ দ্য চৌল অফ দ্য কনষ্টিটিউশ্যন গতিকে ফাণ্ডামেণ্টেল ৰাইটছ আৰু DPSPয়ে আমাৰ গোটেই কনষ্টিটিউশ্যনখনৰ ফিলচফিটো দাঙি ধৰে আৰু ভাৰতবৰ্ষৰ এই কনষ্টিটিউশ্যনখনৰ আমি আত্মা বুলি ক'ব পাৰোঁ তাৰপাছত আকৌ দিয়া আছে ফিচাৰ্ছ গতিকে ডাইৰেক্টিভ প্ৰিন্সিপলছত কেনেধৰণৰ আমি বৈশিষ্ট্য বা কেনেধৰণৰ কথা আমি পাব পাৰোঁ ইয়াত দিয়া আছে these are constitutional instruction to the state in legislative, executive and administrative matters গতিকে legislative বুলি ক'লে আমি আইন ফৰ্মুলেট কৰা বা বিভিন্ন ধৰণৰ আইন কানুন নিৰ্মাণ কৰা এক্সিকিউটিভ বুলি ক'লে আমাৰ এখন কাৰ্যপালিকা ন্যায়পালিকা ইয়াত নাই জুডিচিয়েল যেতিয়া হ'ব তেতিয়া আমি ন্যায়পালিকা বুলি ক'ম এইখন হ'ল আমাৰ কাৰ্যপালিকা তাৰপিছত এডমিনিষ্ট্ৰেটিভ মেটাৰ্ছ গতিকে এডমিনিষ্ট্ৰেটিভ বা কেনেধৰণে শাসন প্ৰণালী চলাব লাগে কেনেধৰণে কাম কাজ আইন কানুনবিলাক এক্সিকিউট কৰিব লাগে বা কাৰ্যপালিকাই কেনেধৰণে কাম কৰিব তাৰপাছত আমাৰ বিধায়িকাই কেনেধৰণে কাম কৰিব বা লেজিসলেটিভ এছেম্বলিয়ে আইন কানুন কেনেধৰণে বনাব সেই গোটেই কথাবিলাক ইয়াত ইনক্লুড কৰা আছে গতিকে সেইভাবে ইয়াত কোৱা হৈছে কনষ্টিটিউচনেল ইনষ্ট্ৰাকচনছ গতিকে কিছুমান এডভাইজৰী ইনষ্ট্ৰাকচন বা এডভাইচ প্ৰদান কৰা হৈছে টু দ্য ষ্টেট গতিকে ষ্টেটবিলাকক ইন লেজিসলেটিভ
বা আমাৰ যোনবিলাক বিধায়িকা এক্সিকিউটিভ কাৰ্যপালিকা আৰু এডমিনিষ্ট্ৰেটিভ মেটাৰ গতিকে শাসন প্ৰশাসন কেনেধৰণে চলাব আইন কানুন কেনেধৰণে নিৰ্মাণ কৰিব আৰু তাক কেনেধৰণে এক্সিকিউট কৰিব সেই গোটেই কথাখিনি ইয়াত ইনক্লুড কৰা হৈছে তাৰপিছত দি আছে ইট ৰিচেম্বলছ দ্য ইনষ্ট্ৰুমেণ্ট অফ ইনষ্ট্ৰাকশ্যনছ এনুমাৰেটেড ইন দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 গতিকে 1935 এক্টখন আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935খন আমি জানো সেই এক্টখনৰ যিবিলাক ইনষ্ট্ৰুমেণ্ট অফ ইনষ্ট্ৰাকশ্যন আছিলে সেইবিলাক ইয়াত ইনক্লুড কৰা হৈছে তাৰপিছত দিয়া আছে দে কনষ্টিটিউটছ দ্য কম্প্ৰিহেনচিভ ইকনমিক ছ'চিয়েল এণ্ড পলিটিকেল প্ৰগ্ৰাম ফৰ এ মডাৰ্ণ ষ্টেট গতিকে এখন ষ্টেটৰ ভালদৰে ডেভেলপ কৰিবৰ কাৰণে ইকনমিক অৰ্থনৈতিক বা সামাজিক বা ৰাজনৈতিক কেনেকুৱা ধৰণৰ এটা ৰূপৰেখা হ'ব লাগে তাৰ এটা ইয়াত প্ৰগ্ৰাম দাঙি ধৰা হৈছিলে তাৰপিছত ইয়াত দিয়া আছে দে প্ৰমোট ছ'চিয়েল এণ্ড ইকনমিক ডেম'ক্ৰেচি গতিকে ছ'চিয়েল সামাজিক আৰু অৰ্থনৈতিক ডেম'ক্ৰেচি স্থাপন কৰাৰ তেওঁলোকে প্ৰমোট কৰিছিলে বা তেওঁলোকৰ লক্ষ্য আছিলে দে এম্বডি দ্য কনচেপ্ট অফ দ্য ৱেলফেয়াৰ ষ্টেট গতিকে এখন তেওঁলোকে সুসমৃদ্ধিৰে ভৰা এখন সৰ্বাংগীন বিকাশযুক্ত ষ্টেট এখন নিৰ্মাণ কৰাৰ এই লক্ষ্যৰে এই ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচিবিলাক ইনক্লুড কৰা হৈছে তাৰপিছত দিয়া আছে দিজ আৰ ফাণ্ডামেণ্টেল ইন দ্য গভৰ্নেন্স অফ দ্য কাণ্ট্ৰি দে আৰ নন জাষ্টিচিয়েবল গতিকে নন জাষ্টিচিয়েবল মানে কি এই যদি আমাৰ ষ্টেট এখনে নিজৰ পলিচি ফৰ্মুলেট কৰোঁতে ডাইৰেক্টিভ প্ৰিন্সিপলৰ ধ্যান নাৰাখে বা ডাইৰেক্টিভ প্ৰিন্সিপলৰ লগত জড়িত কৰি তেওঁলোকে পলিচি এখন ফৰ্মুলেট নকৰে তেতিয়াহ'লে আমি কোৰ্টত কেছ কৰিব নোৱাৰোঁ বা ইয়াৰ ভায়লেশ্যন হ'লে আমি কোৰ্টত কেছ কৰিব নোৱাৰোঁ সেইবাবে ইয়াক কৈছে নন জাষ্টিচিয়েবল বা আমি কোৰ্টৰ দ্বাৰাই বা লৰ দ্বাৰাই জাষ্টিচিয়েবল নহয় ইটো মাত্ৰ এডভাইজৰীহে বা ইনষ্ট্ৰাকশ্যন কিছুমান ইয়াত দিয়া আছে তাৰপিছত ইয়াত দিয়া আছে ফাণ্ডামেণ্টেল অফ গভৰ্নেন্স গতিকে এখন ভালদৰে ষ্টেট এখন গভৰ্নেন্স কৰিব লাগিলে বা শাসন প্ৰশাসন ভালদৰে চলাব লাগিলে আমাৰ পলিচিবিলাক এই আমাৰ ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচিৰ লগত জড়িত হ'ব লাগিব আৰু আমি ষ্টেট এখনৰ বিভিন্ন ধৰণৰ পলিচি যিকোনো ধৰণৰ পলিচিবিলাক আমি যেতিয়া ভালদৰে অধ্যয়ন কৰিম তেতিয়া আমি দেখিবলৈ পাম যে প্ৰত্যেকটা পলিচিয়ে এই ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচিৰ এই ইনষ্ট্ৰাকশ্যনবিলাকৰ লগত জড়িত হৈ থাকে আগলৈকে আমি যিবিলাক আমাৰ ছ'চিয়েলিষ্ট প্ৰিন্সিপল আছিলে গান্ধীয়ান প্ৰিন্সিপল আমি পাম আৰু লিবাৰেল ইণ্টেলেকচুৱেল প্ৰিন্সিপল যিবিলাক আমি পাম সেই তিনিওটা কেটেগৰীৰ লগতে তিনিওটা কেটেগৰীৰ কোনোবা নহয় কোনোবাটোৰ লগত বিভিন্ন ধৰণৰ পলিচিবিলাক জড়িত হৈ থাকে গতিকে কেনেধৰণে জড়িত হৈ থাকে সেইবিলাক আমি আগলৈকে পঢ়িম গতিকে ইয়াত আকৌ দিয়া আছে দে এপ্লাই টু বোথ ইউনিয়ন এণ্ড ষ্টেট গভৰ্ণমেণ্ট গতিকে চেণ্টাৰ আৰু ষ্টেট এই দুয়োটা গভৰ্ণমেণ্টেই ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচিৰ এই ইনষ্ট্ৰাকশ্যনবিলাক তেওঁলোকে যিকোনো পলিচি ফৰ্মুলেট কৰোঁতে এইবিলাক ৰেফাৰ কৰিব লাগে এণ্ড অল আদাৰ অথৰিটিজ all other authorities coming under the definition of state গতিকে ষ্টেট এই ডেফিনেশ্যনটোৰ আণ্ডাৰত যিবিলাক অথৰিটি আহে তেওঁ সকলোৰে বাবে এই ইনষ্ট্ৰাকশ্যনবিলাক লেখত ল'বলগীয়া গতিকে ইয়াত ক্লাছিফিকেশ্যন দিয়া আছে দ্য কনষ্টিটিউশ্যন ডাজ নট কণ্টেইন এনি ক্লাছিফিকেশ্যন অফ ডাইৰেক্টিভ প্ৰিন্সিপলছ গতিকে সংবিধানখনৰ জৰিয়তে আমাক যিবিলাক ডাইৰেক্টিভ প্ৰিন্সিপলছ আমাক প্ৰভাইড কৰা হৈছে সংবিধানখনে সেই ডাইৰেক্টিভ প্ৰিন্সিপলবিলাক ভাগ কৰি নিদিয়ে আমি নিজেই নিজৰ সুবিধাৰ কাৰণে ভাগ কৰি লৈছোঁ আৰু বিভিন্ন ধৰণৰ কণ্টেণ্টৰ জৰিয়তে আমি কেনেধৰণৰ কণ্টেণ্ট সেই প্ৰিন্সিপলটোত বা সেই ইনষ্ট্ৰাকশ্যনটোত কেনেধৰণে কণ্টেণ্ট ইনক্লুড কৰা হৈছে সেই তাৰ বেচিছত আমি এই তিনিটা ভাগত ভাগ কৰি লৈছোঁ ইয়াত দিয়া আছে however on the basis of their content and direction they can be classified into three broad categories গতিকে তিনিটা ভাগত আমি ভাগ কৰিছোঁ কি ছ'চিয়েলিষ্ট গান্ধীয়ান আৰু লিবাৰেল ইণ্টেলেকচুৱেল গতিকে এই তিনিওটা ভাগত কিনো আমাৰ ইনষ্ট্ৰাকশ্যন আছে আমি সেই গোটেই কথাখিনি আলোচনা কৰিম গতিকে ইয়াত দিয়া আছে ছ'চিয়েলিষ্ট প্ৰিন্সিপল গতিকে ছ'চিয়েলিষ্ট প্ৰিন্সিপলত কি দিয়া আছে দিছ প্ৰিন্সিপলছ ৰিফ্লেক্ট দ্য আইডিঅ'লজি অফ ছ'চিয়েলিজিম গতিকে ছ'চিয়েলিজিমৰ আইডিঅ'লজিটো তেওঁলোকে ৰিফ্লেক্ট কৰে দে লে ডাউন দ্য ফ্ৰেমৱৰ্ক অফ এ ডেমোগ্ৰাফিক ছ'চিয়েলিষ্ট ষ্টেট এইম এট প্ৰভাইডিং ছ'চিয়েল এণ্ড ইকনমিক জাষ্টিছ গতিকে এই ছ'চিয়েলিষ্ট প্ৰিন্সিপলৰ এইম হ'ল ছ'চিয়েল আৰু ইকনমিক বা সামাজিক আৰু অৰ্থনৈতিক জাষ্টিছ প্ৰদান কৰা এণ্ড ছেট দ্য পাথ টুৱাৰ্ডছ ৱেলফেয়াৰ ষ্টেট গতিকে ৱেলফেয়াৰ ষ্টেট এখন গঠন কৰাৰ বাবে তেওঁলোকে আগবাঢ়ি যোৱাৰ এই লক্ষ্য ছ'চিয়েলিষ্ট প্ৰিন্সিপলৰ তাৰপিছত দিয়া আছে আৰ্টিকল 38 টু প্ৰমোট দ্য ৱেলফেয়াৰ অফ দ্য পিপুল বাই ছিকিউৰিং এ ছ'চিয়েল অৰ্ডাৰ permitted by justice, social, economic and political and to minimize inequalities in income, status, facilities and opportunities গতিকে সকলোৱে যাতে জাষ্টিছ পায় সামাজিক অৰ্থনৈতিক আৰু পলিটিকেল জাষ্টিছ পাব পাৰে and to minimize inequalities ইনকামৰ ক্ষেত্ৰত যিবিলাক ইনইকুৱালিটিজ আছে ষ্টেটাছ তাৰপিছত ফেচিলিটিজ যিবিলাক কোনোবাই বেছি ফেচিলিটি পায় কোনোবাই কম ফেচিলিটি পায় বা কোনোবাই দিন হাজিৰা বেছি পায় কোনোবাই কম পায় এই সকলোবিলাকৰ লগত জড়িত আৰু সকলোৱে যাতে সমান অপৰচুনিটিজ বা সমান সুবিধা পায় ইয়াৰ লগত জড়িত এই ইনষ্ট্ৰাকশ্যনবিলাক
আমাৰ ছ'চিয়েলিষ্ট প্ৰিন্সিপলত আমি কনচিডাৰ কৰিম। তাৰপাছত দিয়া আছে আৰ্টিকল 39 টু চিকিউৰ এ নম্বৰ দিয়া আছে। গতিকে কি কি চিকিউৰ কৰিব লাগে? দ্য ৰাইট টু এডিকুৱেট মিনছ অফ লাইভলিহুড ফৰ অল চিটিজেনছ। গতিকে সকলো নাগৰিকে যাতে নিজৰ জীৱন যাপন কৰিবৰ বাবে এডিকুৱেট মিনছ পায় বা সুবিধা পায়। তাৰপাছত দিয়া আছে দ্য ইকুইটেবল ডিষ্ট্ৰিবিউশ্যন অফ মেটেৰিয়েল ৰিচোৰ্চেছ অফ দ্য কমিউনিটি ফৰ দ্য কমন গুড। গতিকে যিবিলাক মেটেৰিয়েল বস্তু যিবিলাক ডিষ্ট্ৰিবিউশ্যন হয় বা আমি জানো আমাৰ পাব্লিক ডিষ্ট্ৰিবিউশ্যন অথৰিটিৰ জৰিয়তে আমাৰ বিভিন্ন ধৰণৰ চাউল দালিৰ পৰা আদি কৰি বিভিন্ন ধৰণৰ বস্তু ডিষ্ট্ৰিবিউট কৰা হয় গভৰ্ণমেণ্টৰ জৰিয়তে। গতিকে ইয়াত কোৱা হৈছে যাতে সকলো মানুহে সমানভাৱে সকলো বস্তু পাব পাৰে। তাৰপাছত দিয়া আছে প্ৰিভেনশ্যন অফ কনচেনট্ৰেশ্যন অফ ৱেল্থ এণ্ড মিনছ অফ দ্য প্ৰডাকশ্যন। গতিকে প্ৰিভেনশ্যন অফ কনচেনট্ৰেশ্যন মানে যাতে এক জেগাত বা এটা ব্যক্তিকেন্দ্ৰিক যাতে ৱেল্থ বা সম্পত্তিবিলাক বা প্ৰডাকশ্যনৰ যিবিলাক মিনছ থাকে বা উৎপাদনৰ যিবিলাক মিনছ থাকে সেইবিলাক যাতে এজন ব্যক্তিকেন্দ্ৰিক নহয়। বা আমি ধৰি ল'লোঁ যে আমাৰ দেশখনত বা এখন ষ্টেটত 100 টন ধানৰ খেতি হয়, যাতে সেই ধানৰ খেতিটো কেৱল মাত্ৰ 2জন বা 3জন ব্যক্তিৰ দ্বাৰা উৎপাদন কৰা নহয়। সেই ধানৰ খেতিটোৰ উৎপাদনত যাতে বাকী মানুহৰো সমানে কণ্ট্ৰিবিউশ্যন থাকে আৰু যেতিয়া ধৰি লোৱা আমি এজন মানুহৰ এশ টকা আছে, সেই 100 টকাটো আমি কমকৈ ধৰি ল'লোঁ বা 100 টকাৰ পৰিৱৰ্তে যদি আমি ধৰি ল'লোঁ 1 লাখ। এজন মানুহৰ যদি 1 লাখ টকা সম্পত্তি থাকে, গতিকে সেই 1 লাখ টকা সম্পত্তিটোৱে যাতে এজন মানুহৰ লগতে সীমিত নাথাকে, আমি বহুকেইজন মানুহৰ যাতে ইয়াত ভাগ থাকে বা মানুহৰ যাতে ইকুইটেবল এটা বাৰু সমান যাতে ডিষ্ট্ৰিবিউশ্যন হ'ব পাৰে। কনচেনট্ৰেশ্যন সম্পত্তিৰ বা কোনো ধৰণৰ পাৱাৰৰ যাতে এটা কনচেনট্ৰেশ্যন নহয় বা কনচেনট্ৰেশ্যন হৈ যাতে এজন মানুহৰ হাতত সীমিত হৈ থাকিব নোৱাৰে। গতিকে এই কথাবিলাক আমি ছ'চিয়েলিষ্ট প্ৰিন্সিপলত পাব পাৰোঁ। তাৰপাছত দিয়া আছে ইকুৱেল পে' ফৰ ইকুৱেল ৱৰ্ক ফৰ মেন এণ্ড উমেন। গতিকে মানুহ আৰু আমি ইতিমধ্যে জানো যে মানুহবিলাকে হাজিৰা কৰিলে যিবিলাক আমাৰ উমেন আছে বা তিৰোতা মানুহ আছে তেওঁলোকক হাজিৰা কমকৈ দিয়ে বা মেনবিলাকক হাজিৰা বেছিকৈ দিয়ে বা মতা মানুহবিলাকে হাজিৰা বেছিকৈ পায়। গতিকে এইটো কথা যাতে হ'ব নোৱাৰে, যাতে তেওঁলোকে নিজৰ সমান কামৰ বাবে সমান পইচা লাভ কৰিব পাৰে। এই কথাবিলাক কোৱা হৈছে ছ'চিয়েলিষ্ট প্ৰিন্সিপলত। তাৰপিছত দিয়া আছে প্ৰিজাৰ্ভেশ্যন অফ দ্য হেল্থ এণ্ড ষ্ট্ৰেংথ অফ ৱৰ্কাৰ্ছ এণ্ড চিলড্ৰেন এগেইনষ্ট ফৰ্চেবল এবিউজ। গতিকে যাতে কোনো ধৰণৰ ফ'ৰ্চ কৰি পিনে মানুহক কাম কৰাব নোৱাৰে, এই কথাবিলাক কোৱা হৈছে। অপৰচুনিটিজ ফৰ হেল্ডি ডেভেলপমেণ্ট অফ চিলড্ৰেন। গতিকে ল'ৰা ছোৱালীবিলাকে যাতে এটা হেল্ডি ডেভেলপমেণ্টৰ অপৰচুনিটি লাভ কৰিব পাৰে, সেই কথাটো ইয়াত কোৱা হৈছে। তাৰপিছত আমি ছ'চিয়েলিষ্ট প্ৰিন্সিপলত কি কি আৰ্টিকেল আমাৰ আহিব, ইয়াত দিয়া আছে আৰ্টিকেল 39A টু প্ৰমোট ইকুৱেল জাষ্টিছ এণ্ড টু প্ৰভাইড ফ্ৰী লিগেল এইড টু দ্য প'ৰ। গতিকে যাতে দুখীয়া মানুহবিলাকে ইকুৱেল জাষ্টিছ পায়, ধনীবিলাকৰ সমান আৰু প্ৰভাইড লিগেল এইড টু দ্য প'ৰ। গতিকে যাতে তেওঁলোকে যিকোনো এটা কেছ কোৰ্টত যদি তেওঁলোকে যাবলগীয়া হয়, তেওঁলোকে যাতে নিজে এজন উকিল হায়াৰ কৰিব নোৱাৰিলে গভৰ্ণমেণ্টৰ ফালৰ পৰা তেওঁলোকক উকিল প্ৰভাইড কৰা হয়। গতিকে এইবিলাক হ'ল তেওঁলোকে প্ৰভাইড ফ্ৰী লিগেল এইড। গতিকে এইবিলাক লিগেল এইড তেওঁলোকেও যাতে পাবলৈ সক্ষম হয়, এই কথাটো ইয়াত কোৱা হৈছে। তাৰপাছত দিয়া আছে আৰ্টিকল 41 টু চিকিউৰ দ্য ৰাইট টু ৱৰ্ক। গতিকে সকলোৱে যাতে কাম কাজ কৰাৰ অধিকাৰ পায়। এডুকেশ্যন এণ্ড টু পাব্লিক এছিষ্টেঞ্চ ইন কেছেছ অফ আনএমপ্লয়মেণ্ট। গতিকে অল্ড এজ, চিকনেছ এণ্ড ডিচেবলমেণ্ট। গতিকে এই গোটেইবিলাক কথাতে যাতে সকলোৱে সমান অধিকাৰ লাভ কৰিব পাৰে। তাৰপাছত দিয়া আছে আৰ্টিকল 42 টু মেক প্ৰভিজন ফৰ জাষ্ট এণ্ড হিউমেন কণ্ডিশ্যনছ ফৰ ৱৰ্ক এণ্ড মেটাৰ্নিটি ৰিলিফ। গতিকে গৰ্ভৱতী মহিলাসকলে যাতে তেওঁলোকে মেটাৰ্নিটি ৰিলিফ লাভ কৰিব পাৰে, তাৰপাছত যাতে তেওঁলোকে এটা হিউমেন কণ্ডিশ্যনত বা এটা ভাল এটমছফিয়াৰত কাম কৰিব পাৰে, সেই কথাটো ইয়াত কোৱা হৈছে। আৰ্টিকল 43 টু চিকিউৰ এ লিভিং ৱেজ এ ডিচেণ্ট ষ্টেণ্ডাৰ্ড অফ লাইফ। গতিকে সকলোৱে যাতে এটা জীৱন নিৰ্বাহ কৰিবলৈ এটা উন্নত মানদণ্ড তেওঁলোকে ৰক্ষা কৰি চলিব পাৰে। এণ্ড ছ'চিয়েল এণ্ড কালচাৰেল অপৰচুনিটিজ ফৰ অল ৱৰ্কাৰ্ছ। গতিকে সামাজিক আৰু সাংস্কৃতিক সকলো ধৰণৰ অপৰচুনিটিজ বা সুবিধা তেওঁলোকে পাব পাৰে। এই কথাবিলাক আমি ছ'চিয়েলিষ্ট প্ৰিন্সিপলত পাব পাৰোঁ। আৰ্টিকল 43A দিয়া আছে টু টেক ষ্টেপছ টু চিকিউৰ দ্য পাৰ্টিচিপেশ্যন অফ ৱৰ্কাৰ্ছ ইন দ্য মেনেজমেণ্ট অফ দ্য ইণ্ডাষ্ট্ৰিজ। গতিকে ৱৰ্কাৰ্ছবিলাকৰো যাতে পাৰ্টিচিপেশ্যন থাকিব ইণ্ডাষ্ট্ৰিবিলাক মেনেজ কৰাৰ জৰিয়তে, যাতে সকলো ধৰণৰ মালিকবিলাকৰে এটা অৰ্গেনাইজেশ্যন আছে আৰু তেওঁলোকে গোটেইখিনি ইণ্ডাষ্ট্ৰিৰ কাম কাজ ৰেগুলেট কৰি আছে। তাত ৱৰ্কাৰবিলাকৰ কোনো ধৰণৰ ৰিপ্ৰেজেণ্টেশ্যন যদি সেই কমিটিখনত নাথাকে, তেতিয়াহ'লে ৱৰ্কাৰবিলাকৰ যিবিলাক অসুবিধাৰ কথা থাকে সেইবিলাক কোনে ৰিপ্ৰেজেণ্ট কৰিব। গতিকে কোৱা হৈছে যে ৱৰ্কাৰবিলাকৰো যাতে এই মেনেজমেণ্ট কমিটিত তেওঁলোকৰ প্ৰপাৰ ৰিপ্ৰেজেণ্টেশ্যন থাকে। তাৰপাছত আকৌ দিয়া আছে আৰ্টিকল 43 টু ৰিচাইড দ্য লেভেল অফ নিউট্ৰিশ্যন এণ্ড দ্য ষ্টেণ্ডাৰ্ড অফ লিভিং অফ পিপুল এণ্ড টু ইম্প্ৰুভ পাব্লিক হেল্থ। গতিকে
যাতে পাব্লিক হেল্থ ইম্প্ৰুভ কৰিব পাৰি, ষ্টেণ্ডাৰ্ড অফ লিভিং ইম্প্ৰুভ কৰিব পাৰি আৰু নিউট্ৰিশ্যনৰ ক্ষেত্ৰত খাদ্যৰ যাতে সকলোৱে এটা গুণাগুণ মেইনটেইন কৰি খাব ল'ব পাৰে, এই গোটেই কথাবিলাক আমি ছ'চিয়েলিষ্ট প্ৰিন্সিপলত পাওঁ। এইবিলাক হ'ল ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচিৰ বিভিন্ন ধৰণৰ ইনষ্ট্ৰাকশ্যন। ষ্টেটবিলাকে বিভিন্ন ধৰণৰ পলিচি ফৰ্মুলেট কৰোঁতে এই কথাবিলাক মনত ৰাখিব লাগে। তাৰপাছত দিয়া আছে গান্ধীয়ান প্ৰিন্সিপল, বা আমি গান্ধীয়ান প্ৰিন্সিপল বুলি কি কওঁ, কাক কওঁ, আৰু গান্ধীয়ান প্ৰিন্সিপলত কি কথা আহে, ইয়াত দিয়া আছে দিছ প্ৰিন্সিপলছ আৰ বেছড অন গান্ধীয়ান আইডিঅলজি। গতিকে মহাত্মা গান্ধীৰ আইডিঅলজিৰ লগত এই প্ৰিন্সিপলবিলাক মেল খায় কাৰণে ইয়াক গান্ধীয়ান প্ৰিন্সিপল বুলি কোৱা হয়। তাৰপাছত দিয়া আছে দে ৰিপ্ৰেজেণ্ট দ্য প্ৰগ্ৰাম অফ ৰিকনষ্ট্ৰাকশ্যন initiated by Gandhi during the national movement. In order to fulfill the dreams of Gandhi, some of his ideas were included as directive principles. গতিকে আমাৰ মহাত্মা গান্ধীৰ যিবিলাক তেওঁৰ আইডিঅলজি আছিলে বা তেওঁৰ যিখিনি ভিজন আছিলে, সেই গোটেইখিনি কথা ফুলফিল কৰাৰ বাবে কিছুমান আমাক ডাইৰেক্টিভ প্ৰিন্সিপলছ ইনক্লুড কৰা আছে। গতিকে সেই কথাবিলাক হ'ল আৰ্টিকল 40ৰ জৰিয়তে to organize village panchayat to function as units of self government. গতিকে আমি জানো ভিলেজবিলাকত যাতে পঞ্চায়ত থাকে আৰু তেওঁলোকে যাতে নিজৰ প্ৰব্লেমবিলাক নিজে সলভ কৰাত তেওঁলোকৰ ভাগিদাৰী দিব পাৰে, এই কথাটো ইয়াৰ উল্লেখ কৰা আছে। আৰ্টিকল 43 to promote cottage industries. গতিকে cottage industry প্ৰমোট কৰা on an individual or cooperation basis in rural areas. গতিকে rural area বা গাঁৱলীয়া অঞ্চলত যাতে cottage industry সৰু ইণ্ডাষ্ট্ৰীবিলাক ইণ্ডিভিজুৱেল লেভেলত বা ছ'চাইটি লেভেলত প্ৰমোট কৰিব পাৰি, সেই কথাটোৰ প্ৰতি গুৰুত্ব দিয়া। আৰ্টিকল 46 to promote the educational and economic interest of SC and STs and other weaker section of the society and to protect them from social injustice and exploitation. গতিকে যাতে ছ'চিয়েলি বেকৱাৰ্ড ক্লাছৰ মানুহবিলাকৰ ST SC বা বেকৱাৰ্ড ক্লাছ তেওঁলোকৰ যাতে এক্সপ্লইটেশ্যন কোনো কৰিব নোৱাৰে, তেওঁলোকে যাতে সামাজিকভাৱে ইনজাষ্টিছ সহ্য কৰিবলগীয়া নহয়, তেওঁলোকক যাতে সামাজিকভাৱে ন্যায় প্ৰদান কৰিব পাৰি, তেওঁলোকৰ ইকনমিকভাৱে তেওঁলোকে যাতে আৰু এডুকেশ্যন এটা প্ৰপাৰ এডুকেশ্যন এটা তেওঁলোকে পাব পাৰে জীৱনত আগবাঢ়ি যোৱাৰ বাবে, তাৰ প্ৰতি লক্ষ্য ৰখাৰ কথা কোৱা হৈছে। আৰ্টিকল 47 মতে ইয়াত দিয়া আছে টু প্ৰহিবিট দ্য কনজামশ্যন অফ ইনটক্সিকেটিং ড্ৰিংকছ এণ্ড ড্ৰাগ হুইচ আৰ ইনজুৰিয়াছ টু হেল্থ। গতিকে তেওঁ গান্ধীয়ান প্ৰিন্সিপলত আকৌ উল্লেখ কৰা আছে যে আৰ্টিকল 47 মতে যাতে মানুহে মাদক দ্ৰব্য সেৱন কৰি নিজৰ ইনটক্সিকেটিং ড্ৰিংকছ সেৱন কৰি যাতে নিজৰ স্বাস্থ্যৰ ক্ষতি কৰিব নোৱাৰে, বা তেওঁলোকে এই ইনজুৰিয়াছ টু হেল্থ বা স্বাস্থ্যৰ প্ৰতি ক্ষতিকাৰক যাতে দ্ৰব্যবিলাক সেৱন কৰাত মানুহক বাধা প্ৰদান কৰে চৰকাৰৰ প্ৰতি। আমি জানো যে চিগাৰেটৰ পেকেট এটাত তাৰ 80% বা 70% এৰিয়া এটাত আমি 80% বা 70% এৰিয়া এটাত আমি কেঞ্চাৰ কজ কৰে, এই চিগাৰেটটোৱে কেঞ্চাৰৰ কাৰণ বুলি আমি এটা এডভাৰটাইজ পাব পাৰোঁ। গতিকে এইবিলাক হ'ল এই ডাইৰেক্টিভ প্ৰিন্সিপলবিলাকৰ লগত জড়িত কৰি কিছুমান পলিচি ইনক্লুড কৰা। গতিকে যদি মানুহ এটাই ক্ষতিকাৰক দ্ৰব্য এটা বিক্ৰী কৰে, তাৰ 70 বা 60% এৰিয়া এটাত তাৰ হেল্থৰ ক্ষতি কি হ'ব তাৰ ওপৰত এটা বিজ্ঞাপন দিব লাগিব, মানুহবিলাকে যাতে গম পায়, আৰু তথাপিও যাতে মানুহবিলাকে সেই কথাটোৰ প্ৰতি এৱেৰনেছ এটা হয় যে এইটো খালে দেহাৰ প্ৰতি ক্ষতিকাৰক। গতিকে এনেধৰণৰ প্ৰিন্সিপলবিলাক এনেধৰণৰ পলিচিবিলাক আমি ইয়াৰ লগত ৰিলেট কৰিব পাৰোঁ। তাৰপাছত আকৌ দিয়া আছে আৰ্টিকল 48 টু প্ৰহিবিট দ্য স্লটাৰ অফ কাউজ। গতিকে আমাৰ যিবিলাক গৰুৰ বেপাৰ বাণিজ্য বা আমাৰ যিবিলাক গৰুৰ লগত জড়িত ব্যৱসায় থাকে বা বিভিন্ন ধৰণৰ গৰুৰ আমি জানো অবৈধভাৱে সৰবৰাহ কৰা হয়, এইবিলাক বন্ধ কৰাৰ কথা কোৱা হৈছে। ইয়াত দিয়া আছে ক্লেভছ এণ্ড আদাৰ মেলছ এণ্ড ডট কেটেলছ এণ্ড টু ইম্প্ৰুভ দেয়াৰ ব্ৰিডছ। গতিকে তেওঁলোকৰ যোনটো ব্ৰিড থাকে বা তেওঁলোকৰ যোনটো স্বাস্থ্য থাকে বা তেওঁলোকৰ প্ৰপাৰ ডেভেলপমেণ্টৰ কাৰণে তেওঁলোকে যাতে এটা হেল্ডি এটমস্ফিয়াৰত ডাঙৰ দীঘল হ'ব পাৰে, বা গৰুৰ প্ৰতি আমাৰ ভাৰতবৰ্ষত জানো খুব বেছি শ্ৰদ্ধা ভাৱ থাকে, গতিকে যাতে তেওঁলোকক প্ৰটেক্ট কৰিব পাৰি তেনেকুৱা এটা এটমস্ফিয়াৰ বা এনভাইৰনমেণ্ট এটা ক্ৰিয়েট কৰাৰ কথা কোৱা হৈছে। তাৰপাছত আকৌ লিবাৰেল আৰু ইণ্টেলেকচুৱেল প্ৰিন্সিপল আমি কি পাব পাৰোঁ। গতিকে লিবাৰেল আৰু ইণ্টেলেকচুৱেল প্ৰিন্সিপলত আমি কেইটামান প্ৰিন্সিপল ইনক্লুড কৰিব পাৰোঁ। সেইকেইটা হ'ল দ্য প্ৰিন্সিপলছ ইনক্লুডেড ইন দিছ কেটেগৰী ৰিপ্ৰেজেণ্টছ দ্য আইডিঅলজি অফ লিবাৰেলিজম। আৰ্টিকল 44, গতিকে আৰ্টিকল 44ৰ জৰিয়তে ইয়াত দিয়া আছে টু চিকিউৰ ফৰ অল চিটিজেনছ এ ইউনিফৰ্ম চিভিল কোড থ্ৰু আউট দ্য কাণ্ট্ৰি। গতিকে এখন ইউনিফৰ্ম চিভিল কোড স্থাপন কৰাৰ কথা কোৱা হৈছে গোটেই থ্ৰু আউট দ্য কাণ্ট্ৰি। গতিকে সকলোৰে বাবে যাতে সমানে এটা জাষ্টিছ পাব পাৰে, সেইবাবে ইউনিফৰ্ম চিভিল কোডৰ কথা ইয়াত কোৱা হৈছে। আৰ্টিকল 45 টু প্ৰভাইড আৰ্লি চাইল্ডহুড কেয়াৰ। গতিকে 45ৰ মতে যাতে ল'ৰা ছোৱালীবিলাকক আৰ্লি চাইল্ডহুড কেয়াৰ প্ৰদান কৰিব পাৰে। গতিকে ইয়াৰ জৰিয়তে আমি এটা কথা মন কৰিব পাৰোঁ যে আমি আজিকালি দেখোঁ গাঁৱে ভূঞে বিভিন্ন ধৰণৰ অংগনবাদী কেন্দ্ৰ আমি দেখিবলৈ পাওঁ। গতিকে এই অংগনবাদী কেন্দ্ৰবিলাকৰ জৰিয়তে এই চাইল্ডহুডৰ এটা আৰ্লি কেয়াৰ এনচিয়ৰ কৰা হৈছে, বা ল'ৰা ছোৱালীবিলাকে যাতে এটা তেওঁলোকৰ
চাইল্ডহুডৰ এটা আৰ্লি ষ্টেজত এটা ভাল কেয়াৰ পাব পাৰে এই অংগনবাদী চেণ্টাৰবিলাকৰ জৰিয়তে সেই কথাটো এনচিয়ৰ কৰা হৈছে। গতিকে আমি এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ পলিচিবিলাক আমি ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচিৰ লগত ৰিলেট কৰিব পাৰোঁ আৰু পলিচিবিলাক ইয়াৰ লগত লক্ষ্য ৰাখিয়েই আমাৰ পলিচি বনোৱা হয়। গতিকে ইয়াত কোৱা হৈছে টু প্ৰভাইড আৰ্লি চাইল্ডহুড কেয়াৰ এণ্ড এডুকেশ্যন ফৰ অল চিটিজেনছ আনটিল দে কমপ্লিট দ্য এজ অফ 6 years। গতিকে তেওঁলোকে যাতে প্ৰপাৰ এটা এডুকেশ্যন পাব পাৰে। গতিকে এই কথাটো আমি ইতিমধ্যে উদাহৰণ সহকাৰে বুজি ল'লোঁ। তাৰপিছত দিয়া আছে আৰ্টিকল 48 টু অৰ্গেনাইজ এগ্ৰিকালচাৰ এণ্ড এনিমেল হাজবেণ্ডাৰী অন মডাৰ্ণ এণ্ড চাইণ্টিফিক লাইনছ। গতিকে বৈজ্ঞানসন্মতভাৱে যাতে এগ্ৰিকালচাৰ আৰু এনিমেল হাজবেণ্ডাৰীৰ লগত মানুহবিলাকক ট্ৰেইনিং দিব পাৰি, তেওঁলোকক যাতে এই ক্ষেত্ৰত আগুৱাই লৈ যাব পাৰি, এই কথাটো আৰ্টিকল 48ৰ জৰিয়তে কোৱা হৈছে। আৰ্টিকল 48A দিয়া আছে টু প্ৰটেক্ট এণ্ড ইম্প্ৰুভ দ্য এনভাইৰনমেণ্ট এণ্ড টু ছেফ গাৰ্ড ফৰেষ্ট এণ্ড ৱাইল্ড লাইফ। গতিকে আমি যাতে আমি বন্যপ্ৰাণী সংৰক্ষণ কৰিব লাগে, ফৰেষ্ট এনভাইৰনমেণ্ট সংৰক্ষণ কৰিব লাগে, এই কথাটো আৰু আমি সদায় আমাৰ এনভাইৰনমেণ্টটো ইম্প্ৰুভ কৰাৰ দিশে আমি কাম কাজ কৰি যাব লাগে বুলি আৰ্টিকল 48 ইয়াত দিয়া আছে। আৰ্টিকল 49ত দিয়া আছে টু প্ৰটেক্ট অবজেক্টছ, প্লেচেছ এণ্ড মনুমেণ্টছ অফ হিষ্টৰিক ইণ্টাৰেষ্ট এণ্ড নেশ্যনেল ইম্পৰ্টেঞ্চ। গতিকে আমাৰ ভাৰতবৰ্ষৰ যিবিলাক হিষ্টৰিক প্লেচেছ আছে সেইবিলাক আমাৰ প্ৰটেক্ট কৰাৰ আমাৰ দায়িত্ব আছে আৰু নেশ্যনেল ইম্পৰ্টেঞ্চৰ লগত জড়িত আমাৰ যিবিলাক মনুমেণ্টছ আছে, ঠাই আছে, সেই গোটেইবিলাক আমাৰ প্ৰটেক্ট কৰাটো আমাৰ এটা দায়িত্ব বা আমি ষ্টেটৰ এটা দায়িত্ব বুলি ইয়াত কোৱা হৈছে। তাৰপিছত দিয়া আছে আৰ্টিকল 50 টু ছেপাৰেট দ্য জুডিচিয়াৰী ফ্ৰম দ্য এক্সিকিউটিভ ইন দ্য পাব্লিক ছাৰ্ভিচেছ অফ দ্য ষ্টেট। গতিকে ষ্টেট বা আমাৰ চেণ্টাৰ বা ষ্টেট দুয়োটা কথাতেই আমাৰ যাতে এক্সিকিউটিভ বা কাৰ্যপালিকা যাতে ন্যায়পালিকাৰ লগত ছেপাৰেট হয়, তেওঁলোকৰ যাতে মাজত কোনো ধৰণৰ ইণ্টাৰ ৰিলেশ্যন নাথাকে, তেওঁলোকে যাতে ইণ্ডিপেণ্ডেণ্ট হিচাপে কাম কৰিব পাৰে, সেই কথাটোৰ প্ৰতি লক্ষ্য কৰাৰ কথা কোৱা হৈছে। আকৌ দিয়া আছে আৰ্টিকল 51 টু প্ৰমোট ইণ্টাৰনেশ্যনেল পিচ। গতিকে আন্তৰ্জাতিক আমি শান্তি সমৃদ্ধি আমি প্ৰমোট কৰাৰ কথা কোৱা হৈছে ষ্টেট বা আমাৰ চেণ্টাৰক। তাৰপাছত দিয়া আছে ছিকিউৰিটি এণ্ড টু মেইনটেইন জাষ্ট এণ্ড অনাৰেবল ৰিলেশ্যনছ বিটুইন নেশ্যনছ। গতিকে আমি নেইবাৰিং নেশ্যনবিলাকৰ লগত বা আমি জানো আজিকালি গ্ল'বেলাইজেশ্যনৰ জৰিয়তে প্ৰত্যেকখন দেশে আন এখন দেশৰ লগত জড়িত হৈ থাকে বা বিভিন্ন ধৰণৰ বেপাৰ বাণিজ্যৰ জৰিয়তে আমাৰ তাত এক্সেছ থকা গুডখিনি আমি এক্সপৰ্ট কৰোঁ আৰু বাকী দেশৰ পৰা আমাক লাগতিয়াল যিখিনি গুডছ বা প্ৰডাক্ট থাকে সেইখিনি আমি ইম্পৰ্ট কৰোঁ। গতিকে এনেধৰণে গোটেইবিলাক দেশে এখনে আনখনৰ লগত জড়িত হৈ থাকে। গতিকে সেই ক্ষেত্ৰত আমাৰ ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচিৰ জৰিয়তে কোৱা হৈছে যে আমি আন্তৰ্জাতিক শান্তি সমৃদ্ধি যাতে আমি প্ৰমোট কৰিব পাৰোঁ ছিকিউৰিটিৰ প্ৰতি লক্ষ্য ৰাখি, তাৰপাছত যাতে আমি এটা অনাৰেবল ৰিলেশ্যন এটা আমি মেইনটেইন কৰিব পাৰোঁ, সেই কথাটো ইয়াত কোৱা হৈছে। তাৰপিছত দিয়া আছে টু ফষ্টাৰ ৰেচপেক্ট অফ ইণ্টাৰনেশ্যনেল ল এণ্ড ট্ৰিটি অব্লিগেশ্যনছ এণ্ড টু এনকাৰেজ ছেটেলমেণ্ট অফ ইণ্টাৰনেশ্যনেল ডিছপিউটছ বাই আৰ্বিট্ৰেশ্যন। গতিকে ইয়াত কোৱা হৈছে যে আমাৰ বিভিন্ন ধৰণৰ যিবিলাক ইণ্টাৰনেশ্যনেল ডিছপিউটছ থাকে, দুখন কাণ্ট্ৰিৰ মাজত কেতিয়াবা বাক বিতণ্ডা হৈ যায় আৰু সেই কথাবিলাক যাতে আলোচনাৰ মাধ্যমেৰে আমাৰ ছল্ভ কৰিব পাৰি সেই কথাবিলাকৰ প্ৰতি, আৰু ইণ্টাৰনেশ্যনেল যিবিলাক ট্ৰিটি কৰা হৈছে তাৰ প্ৰতি সকলোকে ৰেচপেক্ট ভাৱ আৰু তাৰ ফ'ল' কৰাৰ বাবে সকলোকে এই আমাৰ ডাইৰেক্টিভ প্ৰিন্সিপলৰ জৰিয়তে কোৱা হয়। তাৰপাছত আকৌ এই নিউ ডাইৰেক্টিভ প্ৰিন্সিপলছ এইকেইটা আমি অলৰেডি ষ্টাডি কৰিলোঁ নিউ ডাইৰেক্টিভ প্ৰিন্সিপলছ কেইটা। তথাপি আমি নেক্সট পাৰ্টত নিউ ডাইৰেক্টিভ প্ৰিন্সিপলছ কেইটা আমি চাম, তাৰ লগতে চাম আমি ডাইৰেক্টিভছ আউটছাইড পাৰ্ট 4। গতিকে আমি পাৰ্ট 4ৰ কনষ্টিটিউশ্যন ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচিৰ বাহিৰৰ কেইটামান আমি এডভাইজৰী ডাইৰেক্টিভছ আমি ষ্টাডি কৰিম। তাৰ লগতে আমি চাম ডিষ্টিংশ্যন বিটুইন ফাণ্ডামেণ্টেল ৰাইটছ এণ্ড ডাইৰেক্টিভ প্ৰিন্সিপলছ। গতিকে আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ আৰু আমাৰ ডাইৰেক্টিভ প্ৰিন্সিপলৰ মাজত আমাৰ কেনেধৰণৰ ডিফাৰেঞ্চ আছে সেই কথাটো আমি আলোচনা কৰিম নেক্সট পাৰ্টত। আকৌ আমি নিউ ডাইৰেক্টিভ প্ৰিন্সিপলছবিলাক চাম। গতিকে আমি এই পাৰ্টটোত চালোঁ আমাৰ ডাইৰেক্টিভ প্ৰিন্সিপলছ কি, তাৰ ক্লাছিফিকেশ্যন আৰু আমি তাৰ গান্ধীয়ান, তাৰপাছত ছ'চিয়েলিষ্ট আৰু লিবাৰেল ইণ্টেলেকচুৱেল আমি প্ৰিন্সিপলবিলাক ষ্টাডি কৰিলোঁ। গতিকে এই ক্ষেত্ৰত আমি পৰীক্ষাৰ বাবে মন কৰিবলগীয়া কথাবিলাক হ'ল আমাৰ আৰ্টিকল 36 টু 51লৈকে আমি ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি পাব পাৰোঁ কনষ্টিটিউশ্যনৰ পাৰ্ট 4ত। তাৰপাছত আকৌ আমি ডক্টৰ ভীমৰাও আম্বেদকাৰে নবেল ফিচাৰ্ছ বুলি কৈছে আমাৰ DPSP। তাৰপাছত DPSPবিলাক হ'ল কিছুমান এডভাইজৰী, আমাৰ কনষ্টিটিউশ্যনৰ জৰিয়তে কিছুমান এডভাইচ প্ৰদান কৰা হৈছে চেণ্টাৰ আৰু ষ্টেটক, যাতে তেওঁলোকে নিজৰ পলিচি ফৰ্মুলেট কৰোঁতে আৰু বিভিন্ন ধৰণৰ এডমিনিষ্ট্ৰেটিভ কাম কাজবিলাক, এক্সিকিউটিভ কাম কাজবিলাক বা তেওঁলোকক এক্সিকিউটিভ কাৰ্যপালিকা, তাৰপাছত তেওঁলোকৰ শাসন প্ৰশাসন প্ৰণালী আৰু লগতে বিধায়িকাৰ কিছুমান এডভাইজৰী তেওঁলোকে ইনষ্ট্ৰাকশ্যন প্ৰদান কৰিছে আৰু তাৰ জৰিয়তে বিভিন্ন ধৰণৰ পলিচিবিলাক ফৰ্মুলেট কৰাৰ কথা কৈছে এখন ৱেলফেয়াৰ ষ্টেট গঠন কৰাৰ নিমিত্তে। তাৰপিছত আমি এই যিবিলাক আমাৰ প্ৰিন্সিপল বা আমাৰ যিবিলাক এডভাইজৰী
যিবিলাক ইনষ্ট্ৰাকশ্যন প্ৰদান কৰা হৈছিলে কনষ্টিটিউশ্যনে সেইবিলাক কোনো ধৰণৰ ক্লাছিফিকেশ্যন কৰা নাই, সেইবিলাক জাষ্ট প্ৰদান কৰিছে। আৰু আমি তাক আইডিঅ'লজি বেচিছত আমি এই তিনিটা ভাগত ভাগ কৰি লৈছিলোঁ, ছ'চিয়েলিষ্ট, গান্ধীয়ান আৰু লিবাৰেল আৰু ইণ্টেলেকচুৱেল। গান্ধীয়ানত আমি চাইছিলোঁ যে গাঁওবিলাকত বিভিন্ন ধৰণৰ পঞ্চায়তৰ ক্ৰিয়েট কৰা বা আমি কটেজ ইণ্ডাষ্ট্ৰীবিলাক প্ৰমোট কৰা, এনেধৰণৰ কথাবিলাক আমি গান্ধীয়ান প্ৰিন্সিপলত চাইছিলোঁ। তাৰপিছত লিবাৰেল ইণ্টেলেকচুৱেলত আমি চাইছিলোঁ যে মানুহ এজনে যাতে আৰ্লি চাইল্ড কেয়াৰ পাব পাৰে তাৰ বাবে অংগনবাদী স্থাপন কৰা, বিভিন্ন ধৰণৰ জৰিয়তে। তাৰপাছত আমি ছ'চিয়েলিষ্ট আমি প্ৰিন্সিপলৰ জৰিয়তে চাইছিলোঁ যে মানুহ এজনে সামাজিকভাৱে সকলো যাতে ন্যায় পাব পাৰে। গতিকে এই গোটেই কথাবিলাক আমি ষ্টাডি কৰিলোঁ। গতিকে নেক্সট পাৰ্টত আমি আকৌ ডাইৰেক্টিভ প্ৰিন্সিপলৰ লগত ফাণ্ডামেণ্টেল ৰাইটছৰ কেনেধৰণৰ পাৰ্থক্য আছে আৰু নিউ ডাইৰেক্টিভ প্ৰিন্সিপলছ বুলি আমি কেইটামান ডাইৰেক্টিভ প্ৰিন্সিপলছ পাম, সেই গোটেই কথাকেইটা। আৰু পাৰ্ট 4ৰ বাহিৰেও কেইটামান আমি ডাইৰেক্টিভ প্ৰিন্সিপল ষ্টাডি কৰিম নেক্সট পাৰ্টত। গতিকে এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। যদি ইনফৰ্মেটিভ আছিলে তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। চোৱাৰ বাবে ধন্যবাদ। থেংকছ ফৰ ৱাচিং। নমস্কাৰ বন্ধুসকল, আমি আলোচনা কৰি আছোঁ পইণ্ট ৱাজ ইণ্ডিয়ান পলিটি। আৰু ইণ্ডিয়ান পলিটিৰ এই ছেকশ্যনটো আমি অসমৰ বিভিন্ন ধৰণৰ এক্সামত চিলেবাছত দ্য কনষ্টিটিউশ্যন বুলিও পাব পাৰোঁ, বা আমি যদি চিলেবাছত দ্য কনষ্টিটিউশ্যন বুলি আমি এটা ছেকশ্যন পাওঁ, তেতিয়া আমি এই ইণ্ডিয়ান পলিটিৰ ছেকশ্যনটোৱে সেই কনষ্টিটিউশ্যনত পঢ়িব লাগিব। গতিকে আমি এক্সামৰ বাবে জৰুৰী কথাবিলাক আমি কম সময়ৰ ভিতৰত বুজি ল'ব পৰাকৈ এই চিৰিজটো আৰম্ভ কৰিছোঁ। গতিকে আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম অফিচিয়েল লেংগুৱেজ। গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। গতিকে আমি অফিচিয়েল লেংগুৱেজ বুলি ক'লে আমাৰ বৰ্তমান অফিচিয়েল লেংগুৱেজ আমি জানো 22টা অফিচিয়েল লেংগুৱেজ আছে। গতিকে প্ৰথমতে 22টা আছিল নে, কোন আমাৰ সংবিধানৰ কোনটো পাৰ্টত কিমান নম্বৰ আৰ্টিকুলৰ পৰা কিমান নম্বৰ আৰ্টিকুললৈকে অফিচিয়েল লেংগুৱেজৰ লগত ডিল কৰে, এই গোটেই কথাবিলাক আমি এই ভিডিঅ'টোত জানিম। গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। অফিচিয়েল লেংগুৱেজ ইয়াত দিয়া আছে পাৰ্ট 17। গতিকে এইটো 17 অফ দ্য কনষ্টিটিউশ্যন ডিলছ উইথ দ্য অফিচিয়েল লেংগুৱেজ ইন আৰ্টিকল 343 to 351। গতিকে ইয়াৰ আৰ্টিকেলটো খুব বেছি ইম্পৰ্টেণ্ট নহ'লেও ইয়াৰ পাৰ্টটো কিন্তু খুব বেছি ইম্পৰ্টেণ্ট। গতিকে আমি মনত ৰাখিব লাগিব। পাৰ্ট 17ত আমাৰ অফিচিয়েল লেংগুৱেজ আমি পাব পাৰোঁ। আৰু আৰ্টিকেল কেইটা আমি মনত ৰাখিব পাৰিলে খুবেই ভাল। কেতিয়াবা আমি এক্সামত পাব পাৰোঁ 343 আৰ্টিকেলৰ পৰা 351লৈকে আমি অফিচিয়েল লেংগুৱেজৰ প্ৰভিজনবিলাক পাব পাৰোঁ এইকেইটা আৰ্টিকেলত। তাৰপাছত দিয়া আছে হিন্দী ৰিটেন ইন দেৱনাগৰী স্ক্ৰিপ্ট ইজ টু বি দ্য অফিচিয়েল লেংগুৱেজ অফ দ্য ইউনিয়ন। গতিকে আমি জানো ভাৰতবৰ্ষত বৰ্তমানলৈকে কোনো ধৰণৰ অফিচিয়েল ৰিলিজন নাই, আৰু লগতে আমি এই হিন্দী লেংগুৱেজটোক আমি অফিচিয়েল লেংগুৱেজ বুলি মুখে কওঁ যদিও এই হিন্দী লেংগুৱেজটো প্ৰমোট কৰাৰ দায়িত্ব আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ। আৰু ইয়াৰ সমান্তৰালভাৱে কিন্তু আমাৰ অফিচিয়েল কাম কাজবিলাকত ইংলিছ বা ইংৰাজী বিষয়টোৰো বা ইংৰাজী যোনটো আমাৰ লেংগুৱেজ আছে, ইংৰাজী লেংগুৱেজটোৰো সমানেই গুৰুত্ব আছে। গতিকে ইয়াত দিয়া আছে ইন 1955 দ্য প্ৰেচিডেণ্ট এপইণ্টেড দ্য অফিচিয়েল লেংগুৱেজ কমিশ্যন আণ্ডাৰ দ্য চেয়াৰমেনশ্বিপ অফ পি.জি. খেৰ। গতিকে আমাক সুধি দিব পাৰে যে 1955ৰ অফিচিয়েল লেংগুৱেজ কমিশ্যনখনৰ চেয়াৰমেন কোন আছিলে, পি.জি. খেৰ। তেতিয়াহ'লে আমি ক'ব লাগিব 1955ৰ প্ৰেচিডেণ্টে এপইণ্ট কৰা অফিচিয়েল লেংগুৱেজ কমিশ্যনখনৰ চেয়াৰমেন আছিলে পি.জি. খেৰ। তাৰপিছত দিয়া আছে অল প্ৰচিডিং ইন দ্য সুপ্ৰিম কোৰ্ট এণ্ড ইন এভৰি হাই কোৰ্ট আৰ টু বি ইন ইংলিছ লেংগুৱেজ অনলি। গতিকে ইয়াত কোৱা হৈছে অনলি শব্দটো খুব বেছি দৰকাৰী। গতিকে য'ত আমি অনলি শব্দ পাম, এই অনলি শব্দটোৱে আমাক এক্সামৰ বাবে খুব বেছি দৰকাৰী কৰি পেলাই ষ্টেটমেণ্টটো। গতিকে আমাক এক্সামত ষ্টেটমেণ্ট হিচাপে দি পিনে সুধি দিব পাৰে যে একৰ্ডিং টু অফিচিয়েল লেংগুৱেজ বা একৰ্ডিং টু দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন অল প্ৰচিডিংছ ইন দ্য সুপ্ৰিম কোৰ্ট এণ্ড এভৰি হাই কোৰ্ট আৰ টু বি ইন ইংলিছ লেংগুৱেজ অনলি। ট্ৰু অৰ ফল্ছ আমাক সুধি দিব পাৰে, তেতিয়াহ'লে আমি ক'ব লাগিব ট্ৰু। গতিকে সুপ্ৰিম কোৰ্ট আৰু হাই কোৰ্টৰ সকলো প্ৰচিডিংবিলাক ইংলিছ লেংগুৱেজত হ'ব লাগিব। তাৰপিছত ইয়াত কোৱা আছে দ্য অথৰিটেটিভ টেক্সট অফ অল বিলছ, এক্টছ, অৰ্ডিনেঞ্চেছ, অৰ্ডাৰ, ৰুলছ, ৰেগুলেশ্যন এণ্ড বাই লজ এট দ্য চেণ্ট্ৰেল এণ্ড ষ্টেট লেভেলছ। নৰ্মেলি দেয়াৰ ৱেৰ 14 লেংগুৱেজেছ ইন 8th স্কেডিউল। গতিকে 8 নম্বৰ শ্বেডিউলত আমি জানো ভাৰতবৰ্ষৰ সংবিধানখনত 12টা শ্বেডিউল আছে, আৰু এই শ্বেডিউলবিলাকত 8 নম্বৰ শ্বেডিউলটো আমাৰ অফিচিয়েল লেংগুৱেজৰ লগত ডিল কৰে, আৰু তাত অৰিজিনেলি 14টা অফিচিয়েল লেংগুৱেজ আছিলে। তাৰপাছত আকৌ বিভিন্ন ধৰণৰ এমেণ্ডমেণ্টৰ জৰিয়তে বাকী লেংগুৱেজবিলাক এড কৰি দিয়া হ'ল। 8টা নতুন লেংগুৱেজ এড কৰি পিনে অফিচিয়েল লেংগুৱেজ আমি বৰ্তমান 22টা অফিচিয়েল লেংগুৱেজ পাব পাৰোঁ। আমাক সুধি দিব পাৰে ভাৰতবৰ্ষত আমি কেইটা অফিচিয়েল লেংগুৱেজ পাওঁ, বৰ্তমানলৈকে 22টা। ইয়াত দিয়া আছে বাট 8 ৱেৰ এডেড ডিউৰিং এমেণ্ডমেণ্টছ, নাও 22 লেংগুৱেজেছ আৰ দেয়াৰ। গতিকে 22টা অফিচিয়েল লেংগুৱেজ আমি পাব পাৰোঁ।
ইয়াত দিয়া আছে আমি অফিচিয়েল লেংগুৱেজ কেইটা এবাৰ পঢ়ি যোৱাটো খুবেই দৰকাৰী আৰু আমি মনত ৰখাটোও দৰকাৰী। ইয়াত দিয়া আছে আছামিজ, বেংগলী, গুজৰাটী, হিন্দী, কানাডা, কাশ্মীৰী, কোনকানী, মালায়ালাম, তেলেগু, তামিল, তেলেগু, মণিপুৰী, মাৰাঠী, নেপালী, উৰিয়া, পাঞ্জাবী, সংস্কৃত, সিন্ধি, উৰ্দু, সান্থালী, বড়ো, মাইথিলি আৰু ডগৰী। গতিকে এইকেইটা লেংগুৱেজ খুব বেছি দৰকাৰী। এইকেইটা আমাৰ 22টা অফিচিয়েল লেংগুৱেজৰ নাম। গতিকে এইকেইটা আমি এবাৰ পঢ়ি চোৱাটো বহুত বেছি দৰকাৰী। ইয়াত কোৱা হৈছে সিন্ধি ৱাজ এডেড বাই 21st কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট 1967। গতিকে আমাক সুধি দিব পাৰে যে সিন্ধি ভাষাটো ভাৰতবৰ্ষৰ সংবিধানখনত কেতিয়া অফিচিয়েল লেংগুৱেজ হিচাপে এড কৰি দিয়া হৈছিলে 1967ত 21st কনষ্টিটিউচনেল এমেণ্ডমেণ্টৰ জৰিয়তে। গতিকে আমাৰ ফাৰ্ষ্টটো আৰু শেষৰ এমেণ্ডমেণ্টটো খুব বেছি দৰকাৰী। 2003টো 2003ত কি লেংগুৱেজ এড কৰিছিলে আমি জানিব লাগিব, এক্সামৰ বাবে খুব বেছি ইম্পৰ্টেণ্ট হৈ যায়। তাৰপাছত আছে কোনকানী, নেপালী এণ্ড মণিপুৰী ৱেৰ এডেড বাই 71st এমেণ্ডমেণ্ট এক্ট অফ 1992। গতিকে আমাক সুধি দিব পাৰে কোনকানী আৰু নেপালীটো খুব বেছি দৰকাৰী, মণিপুৰীটোও খুব বেছি দৰকাৰী। এই এমেণ্ডমেণ্ট তিনিটা আমি এক্সামৰ বাবে মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এইকেইটা আমি মনত ৰাখিবই লাগিব। প্ৰথমতে সিন্ধিটো এড কৰা হৈছিলে 21st কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে 1967ত। কোনকানী আৰু নেপালী আৰু মণিপুৰী আমি মনত ৰাখিব লাগিব। প্ৰথম এমেণ্ডমেণ্ট এক্টটোত এটা লেংগুৱেজ যোনটো সিন্ধিটো এমেণ্ডমেণ্ট 1967ত এমেণ্ডমেণ্ট কৰি অফিচিয়েল লেংগুৱেজত এড কৰি দিয়া হৈছিলে। তাৰপাছত তিনিটা কোনকানী, নেপালী আৰু মণিপুৰী এই তিনিটা লেংগুৱেজ এড কৰি দিয়া হৈছিলে 71st কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টখনৰ জৰিয়তে 1992ত। তাৰপাছত আকৌ দিয়া আছে বড়ো, ডগৰী, মাইথিলি এণ্ড সান্থালী ৱেৰ এডেড বাই 92nd কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট অফ 2003। গতিকে আৰু শেষৰ যোনটো এমেণ্ডমেণ্ট আছিলে সেইটো 2003ৰ জৰিয়তে কেইটা লেংগুৱেজ এড কৰা হৈছিলে, ইয়াত দিয়া আছে 4টা বড়ো, ডগৰী, মাইথিলি আৰু সান্থালী। গতিকে খুব বেছি ইম্পৰ্টেণ্ট এই 4টা লেংগুৱেজ। প্ৰথম এড কৰা হৈছিলে এটা সিন্ধি 1967ত 21st এমেণ্ডমেণ্টৰ এক্টৰ জৰিয়তে। তাৰপাছত তিনিটা কোনকানী, নেপালী আৰু মণিপুৰী এই তিনিওটা একেলগে এড কৰা হৈছিলে 71st কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট অফ 1992ৰ জৰিয়তে। আৰু তাৰপাছত আকৌ 4টা নতুন লেংগুৱেজ এড কৰা হৈছিলে 2003 চনত বড়ো, ডগৰী, মাইথিলি আৰু সান্থালী এই 4টা লেংগুৱেজ এড কৰা হৈছিলে 92nd কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট 2003ৰ জৰিয়তে। তাৰপাছত দিয়া আছে দ্য কনষ্টিটিউচন ইম্প'জেছ এ ডিউটি আপন দ্য চেণ্টাৰ। গতিকে চেণ্টাৰ মানে চেণ্ট্ৰেল গভৰ্ণমেণ্টত কিছুমান ডিউটি বা দায়িত্ব ইম্প'জ কৰিছে কনষ্টিটিউচনে টু স্প্ৰেড। গতিকে বিয়পোৱাৰ কাৰণে দ্য ডেভেলপমেণ্ট অফ দ্য হিন্দী লেংগুৱেজ চ' ডেট ইট মে বিকেম দ্য লেংগুৱা ফ্ৰাংকা অফ দ্য কম্প'জিট কালচাৰ অফ ইণ্ডিয়া। গতিকে লেংগুৱা ফ্ৰাংকা মানে হ'ল যাতে মানুহৰ মাজত এটা কমন লেংগুৱেজ কমিউনিকেশ্যনৰ মিডিয়াম হিচাপে পৰিচিত হ'ব পাৰে। সকলো মানুহৰ এটা কম্প'জিট কালচাৰ থকাৰ পৰিৱৰ্তেও মানুহবিলাকে ডিফাৰেণ্ট ৰিজনত বাস কৰাৰ উপৰিও মানুহবিলাকে যাতে হিন্দী লেংগুৱেজটোক নিজে আঁকোৱালি ল'ব পাৰে, কমিউনিকেশ্যনৰ মিডিয়াম হিচাপে সকলো মানুহে এটা কমন লেংগুৱেজ যাতে ল'ব পাৰে, তাৰ বাবে হিন্দীটো প্ৰমোট কৰাৰ দায়িত্ব তাৰ ডেভেলপমেণ্টৰ কাৰণে কনষ্টিটিউচনে চেণ্টাৰক প্ৰদান কৰিছে। গতিকে এইখিনি আছিলে আমাৰ অফিচিয়েল লেংগুৱেজৰ লগত জড়িত বিভিন্ন ধৰণৰ ইনফৰ্মেশ্যন। ইয়াত আমি এবাৰ এই অফিচিয়েল লেংগুৱেজৰ এই 22টা অফিচিয়েল লেংগুৱেজ আমি এবাৰ ৰিভাইজ কৰি ল'ম। কি আছে? 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16, 17, 18, 19, 20, 21, 22। গতিকে আমি ইয়াত 22টা লেংগুৱেজ আমাৰ ইয়াত দিয়া আছে। গতিকে এই 22টা হ'ল আমাৰ ভাৰতবৰ্ষৰ অফিচিয়েল লেংগুৱেজ। কি আছে আমি 2-3বাৰ পঢ়ি চাব লাগিব। আছামিজ, বেংগলী, গুজৰাটী, হিন্দী, কানাডা, কাশ্মীৰী, কোনকানী, মালায়ালাম, তামিল, তেলেগু, মণিপুৰী, মাৰাঠী, নেপালী, উৰিয়া, পাঞ্জাবী, সংস্কৃত, সিন্ধি, উৰ্দু, সান্থালী, বড়ো, মাইথিলি আৰু ডগৰী। গতিকে এইকেইটা খুব বেছি ইম্পৰ্টেণ্ট। আৰু আমি এক্সাম পাৰ্চপেক্টিভৰ বাবে মনত ৰাখিবলগীয়া কথা হ'ল এই তিনিটা কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট। গতিকে 21st কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট 1967ৰ জৰিয়তে এটা লেংগুৱেজ এড কৰা হৈছিলে যোনটো আছিলে সিন্ধি। তাৰপাছত 71ষ্টৰ জৰিয়তে 1992ত এড কৰা হৈছিলে আমাৰ তিনিটা লেংগুৱেজ কোনকানী, নেপালী আৰু মণিপুৰী। তাৰপাছত আকৌ 4টা লেংগুৱেজ এড কৰা হৈছিলে 2003 চনত 92nd কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্টখনৰ জৰিয়তে বড়ো, ডগৰী, মাইথিলি আৰু সান্থালী। গতিকে এইকেইটা এক্সামৰ বাবে মষ্ট ইম্পৰ্টেণ্ট। এই এমেণ্ডমেণ্ট কেইটা আমি মনত ৰাখিবই লাগিব। তাৰপাছত আকৌ আমি পাইছিলোঁ যে সংবিধানৰ পাৰ্ট নম্বৰ 17ত আমি
অফিচিয়েল লেংগুৱেজ কেইটা পাব পাৰোঁ আৰু প্ৰথমতে ইয়াত দিয়া আছে যে 14টা কনষ্টিটিউশ্যনৰ জৰিয়তে অফিচিয়েল লেংগুৱেজ আমাৰ 14টা আছিলে প্ৰথমতে পাছত আকৌ এমেণ্ডমেণ্টৰ জৰিয়তে 8টা অফিচিয়েল লেংগুৱেজ এড কৰা হয় ভাৰতবৰ্ষৰ সংবিধানখনত আৰু বৰ্তমানে আমি 22টা অফিচিয়েল লেংগুৱেজ ভাৰতবৰ্ষৰ সংবিধানত পাব পাৰোঁ গতিকে আমি কি এমেণ্ডমেণ্টৰ জৰিয়তে কোনটো লেংগুৱেজ এড কৰিছিলে আমি এবাৰ চাই ল'ম আমি প্ৰথমতেই চাইছিলোঁ যে 21st কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে 1967 আছিলে 1967ৰ জৰিয়তে সিন্ধি লেংগুৱেজটো এড কৰা হৈছিলে 1967 চনত 21st কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে তাৰপাছত আকৌ তিনিটা লেংগুৱেজ এড কৰা হৈছিলে যোনটো 71st কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট আছিলে তাৰ জৰিয়তে 1992ত সেইকেইটা আছিলে কোনকানী তাৰপাছত মণিপুৰী আছিলে কোনকানী আছিলে আৰু আমাৰ কোনকানী আছিলে মণিপুৰী আছিলে আৰু নেপালী আছিলে গতিকে এই তিনিটা লেংগুৱেজ আমাৰ এড কৰিছিলে 71st কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে তাৰপাছত আকৌ আমাৰ চাৰিটা লেংগুৱেজ এড কৰিছিলে যোনটো আমাৰ 2003 কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্টখনৰ জৰিয়তে যোনটো আমাৰ 92nd কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্ট আছিলে তাৰ জৰিয়তে আমি চাৰিটা লেংগুৱেজ এড কৰিছিলে যোনটো য'ত আছিলে ডোগৰী তাৰপিছত মেথলি আছিলে তাৰপিছত সান্থালী আছিলে আৰু বড়ো আছিলে গতিকে এইকেইটা লেংগুৱেজ এড কৰিছিলে টোটেল 8টা লেংগুৱেজ আমাৰ তিনিটা এমেণ্ডমেণ্টৰ জৰিয়তে এড কৰা হৈছে এমেণ্ডমেণ্ট এক্টৰ জৰিয়তে গতিকে এইখিনি কথা আমি ইয়াৰ পৰিপ্ৰেক্ষিতত অফিচিয়েল লেংগুৱেজৰ পৰিপ্ৰেক্ষিতত আমি মনত ৰাখিবলগীয়া এক্সাম পাৰ্চপেক্টিভৰ বাবে গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ যদি ভিডিঅ'টো ইনফৰ্মেটিভ আছিলে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব গতিকে থেংকছ ফৰ ৱাচিং নমস্কাৰ বন্ধুসকল আমি আলোচনা কৰি আছোঁ ইণ্ডিয়ান পলিটি পইণ্ট ৱাইজ আৰু এই আমি পইণ্ট ৱাইজ ছিৰিজটোত ইণ্ডিয়ান পলিটিৰ বিভিন্ন ধৰণৰ ইম্পৰ্টেণ্ট টপিকবিলাক আমি খুব সংক্ষেপে আলোচনা কৰি আছোঁ যাতে আমি এটা খুব কম সময়ৰ ভিতৰত এটা আমি আণ্ডাৰষ্টেণ্ডিং ডেভেলপ কৰিব পাৰোঁ ইণ্ডিয়ান পলিটিৰ ওপৰত গতিকে আজিৰ বিষয়টো হ'ল ইউনিয়ন কাউন্সিল অফ মিনিষ্টাৰ্ছ গতিকে ইউনিয়ন কাউন্সিল অফ মিনিষ্টাৰৰ বিষয়ে আমি গোটেইখিনি কথা আলোচনা কৰিম ইম্পৰ্টেণ্টখিনি গতিকে ইয়াত দিয়া আছে এপইণ্টমেণ্ট অফ মিনিষ্টাৰ্ছ গতিকে কেনেধৰণে এটা ইউনিয়ন মিনিষ্টাৰৰ এপইণ্টমেণ্ট হয় ইয়াত দিয়া আছে মিনিষ্টাৰ্ছ আৰ এপইণ্টেড বাই দ্য প্ৰেচিডেণ্ট গতিকে প্ৰেচিডেণ্টে এপইণ্ট কৰে অন দ্য এডভাইচ অফ দ্য প্ৰাইম মিনিষ্টাৰ গতিকে প্ৰাইম মিনিষ্টাৰে এডভাইচ কৰে গতিকে আমি জানো যে PM হেড অফ দ্য CMO বা যোনটো কাউন্সিল অফ মিনিষ্টাৰৰ হেড থাকে PM আৰু PMক এপইণ্ট কৰে প্ৰেচিডেণ্টে আৰু প্ৰেচিডেণ্টক বাকী মিনিষ্টাৰবিলাকক এপইণ্ট কৰাৰ কাৰণে PMে এডভাইচ কৰে আৰু সেইমতে প্ৰেচিডেণ্টে বাকী মিনিষ্টাৰসকলক বা কাউন্সিল অফ মিনিষ্টাৰ বা ইউনিয়ন কাউন্সিল অফ মিনিষ্টাৰৰ মেম্বাৰসকলক এপইণ্ট কৰে গতিকে ইয়াত সেইবাবে দিয়া আছে মিনিষ্টাৰ্ছ আৰ এপইণ্টেড বাই দ্য প্ৰেচিডেণ্ট অন দ্য এডভাইচ অফ দ্য প্ৰাইম মিনিষ্টাৰ্ছ ইট মিনছ অনলি দ'জ পাৰ্চনছ কেন বি এপইণ্টেড হু আৰ ৰিকমেণ্ডেড বাই প্ৰাইম মিনিষ্টাৰ গতিকে প্ৰাইম মিনিষ্টাৰে যিকেইজন মানুহক ৰিকমেণ্ড কৰে প্ৰেচিডেণ্টক সেইকেইজনকহে কেৱল মাত্ৰ প্ৰেচিডেণ্টে এপইণ্ট কৰিব বা PMে ৰিকমেণ্ড কৰা মানুহকেইজনহে মন্ত্ৰী হ'ব পাৰে নেক্সট দিয়া আছে দ্য প্ৰাইম মিনিষ্টাৰ এণ্ড আদাৰ মিনিষ্টাৰ্ছ হেভ টু বি মেম্বাৰ অফ আইদাৰ হাউচ অফ পাৰ্লিয়ামেণ্ট অৰ শুড বিকেম members within 6 months of their appointment failing which they are removed গতিকে প্ৰাইম মিনিষ্টাৰ বা যিকোনো ইউনিয়ন কাউন্সিল অফ মিনিষ্টাৰৰ মেম্বাৰ এজন পাৰ্লিয়ামেণ্টৰ বোথ হাউচৰ এটা বা ৰাজ্যসভা বা লোকসভাৰ এটা মেম্বাৰ হ'ব লাগিব আৰু যদি তেওঁ নোহোৱাকৈ ইউনিয়ন কাউন্সিল অফ মিনিষ্টাৰক তেওঁ এপইণ্ট কৰি দিয়া হ'ল তেওঁ উইদিন 6 মান্থ তেওঁ এই দুয়োটা হাউচৰ ভিতৰত এটা মেম্বাৰশ্বিপ ল'ব লাগিব আৰু যদি উইদিন 6 মান্থ তেওঁ মেম্বাৰশ্বিপ নলয় তেতিয়াহ'লে তেওঁক সেই পদটোৰ পৰা গুচাই দিয়া হয় গতিকে সেই কথাটোকে ইয়াত কোৱা আছে দ্য প্ৰাইম মিনিষ্টাৰ এণ্ড আদাৰ মিনিষ্টাৰ্ছ হেভ টু বি মেম্বাৰ অফ আইদাৰ হাউচ অফ দ্য পাৰ্লিয়ামেণ্ট অৰ শুড বিকেম মেম্বাৰ্ছ উইদিন 6 মান্থ অফ দেয়াৰ এপইণ্টমেণ্টছ ফেইলিং হুইচ দে আৰ ৰিমুভড তাৰপিছত দিয়া আছে ওথ এণ্ড চেলাৰী অফ মিনিষ্টাৰ্ছ ইয়াত দিয়া আছে প্ৰেচিডেণ্ট এডমিনিষ্টাৰ্ছ দ্য ওথ টু দ্য মিনিষ্টাৰ্ছ গতিকে মিনিষ্টাৰসকলৰ বা ইউনিয়ন কাউন্সিল অফ মিনিষ্টাৰৰ বা CMO বা কাউন্সিল অফ মিনিষ্টাৰৰ মেম্বাৰসকলৰ বা মিনিষ্টাৰসকলৰ যোনটো শপত গ্ৰহণ অনুষ্ঠান সেইটো কণ্ডাক্ট কৰায় প্ৰেচিডেণ্টে বা তেওঁলোকক শপত গ্ৰহণ কৰায় প্ৰেচিডেণ্টে নেক্সট দিয়া আছে চেলাৰিজ এণ্ড এলাৱেঞ্চেছ অফ মিনিষ্টাৰ্ছ আৰ ডিটাৰমাইণ্ড বাই দ্য পাৰ্লিয়ামেণ্ট ফ্ৰম টাইম টু টাইম গতিকে যিবিলাক এলাৱেঞ্চ পাব কাউন্সিল অফ মিনিষ্টাৰবিলাকে সেইবিলাক বা প্ৰাইম মিনিষ্টাৰে সেই এলাৱেঞ্চবিলাক বা বিভিন্ন ধৰণৰ সুবিধাবিলাক সেইবিলাক পাৰ্লিয়ামেণ্টে টাইম টু টাইম নিজে ডিচাইড কৰি পিনে তেওঁলোকৰ বাবে যোগান ধৰে Next is a responsibility of ministers. Collective responsibility under Article 75. The CMOs is collectively responsible to Lok Sabha for all their acts. গতিকে আমি ইতিমধ্যেই এটা কথা কওঁ যে executive is responsible to the legislative.
গতিকে লেজিসলেচাৰ গতিকে এক্সিকিউটিভ ইজ ৰেছপন্সিবল টু দ্য লেজিসলেচাৰ মানে কি যোনটো ইউনিয়ন কাউন্সিল অফ মিনিষ্টাৰৰ বা কাউন্সিল অফ মিনিষ্টাৰ থাকে তেওঁলোকে লোকসভাৰ তেওঁলোকে ৰেছপন্সিবল নিজৰ কাম কাজৰ কাৰণে গতিকে ইয়াত দিয়া আছে কালেক্টিভ ৰেছপন্সিবিলিটি আণ্ডাৰ আৰ্টিকল 75 দ্য CMO ইজ কালেক্টিভলি ৰেছপন্সিবল টু লোক সভা ফৰ অল দেয়াৰ এক্টছ গতিকে তেওঁলোকৰ কাম কাজবিলাকৰ কাৰণে তেওঁলোকে লোকসভাৰ ওপৰত দায়ী ইয়াত দিয়া আছে ইট মিনছ ডেট দ্য কেবিনেট ডিচিশ্যনছ বাইণ্ড অল কেবিনেট মিনিষ্টাৰ্ছ and other ministers even if they differed in the cabinet meeting. Next they say it is a team and its members sink and swim together গতিকে তেওঁলোকে সকলো কাম কাজ একেলগে কৰে নেক্সট দিয়া আছে আৰ্টিকল 75 also contains the principle of individual responsibility গতিকে আৰ্টিকল 75ৰ জৰিয়তে তেওঁলোকৰ ইণ্ডিভিজুৱেল বা ব্যক্তিগতভাৱে কিমানখিনি তেওঁলোকৰ ৰেছপন্সিবিলিটি আছে সেই বিষয়ে আৰ্টিকল 75ত উল্লেখ কৰা আছে নেক্সট দিয়া আছে নো লিগেল ৰেছপন্সিবিলিটি বা তেওঁলোকৰ কোনো ধৰণৰ লিগেল ৰেছপন্সিবিলিটি বা আইনী হিচাপে তেওঁলোকৰ লিগেল ৰেছপন্সিবিলিটি নাই বা তেওঁলোকৰ ৰেছপন্সিবিলিটি আমি মৰেল বুলি আমি ক'ব পাৰোঁ দিয়া আছে there is no provision in the constitution for a system of legal responsibility of a minister in India গতিকে তেওঁলোকে নিজৰ দায়িত্বখিনি পালন নকৰিলে তেওঁলোকৰ ওপৰত কোনো ধৰণৰ কেছ নহয় নেক্সট দিয়া আছে while in Britain there is legal responsibility of a minister ব্ৰিটেইনত কিন্তু লিগেল ৰেছপন্সিবিলিটি আছে নেক্সট দিয়া আছে টাইপছ অফ মিনিষ্টাৰ্ছ দেয়াৰ আৰ 3 টাইপছ অফ মিনিষ্টাৰ্ছ কেবিনেট মিনিষ্টাৰ্ছ মিনিষ্টাৰ অফ ষ্টেট তাৰপিছত ডিপুটি মিনিষ্টাৰ্ছ গতিকে এই তিনিটা আমি মিনিষ্টাৰ পাব পাৰোঁ কেবিনেট মিনিষ্টাৰ থাকিব পাৰে মিনিষ্টাৰ অফ ষ্টেট থাকিব পাৰে ষ্টেট এছেম্বলিবিলাকৰ তাৰপিছত নেক্সট দিয়া আছে ডিপুটি মিনিষ্টাৰ ইয়াত দিয়া আছে কেবিনেট মিনিষ্টাৰ দে আৰ দ্য ৰিয়েল পলিচি মেকাৰ গতিকে কেবিনেটৰ মিনিষ্টাৰসকল দে আৰ ৰিয়েল পলিচি মেকাৰ দিয়া আছে দ্য কেবিনেটছ কনচেণ্ট ইজ নেচেচাৰী ফৰ অল ইম্পৰ্টেণ্ট মেটাৰ্ছ গতিকে তেওঁলোকৰ যোনটো এপ্ৰুভাল সেইটো খুব বেছি নেচেচাৰী ইয়াত দিয়া আছে মিনিষ্টাৰ অফ ষ্টেট দে কেন হোল্ড আইডাৰ ইণ্ডিপেণ্ডেণ্ট চাৰ্জ অৰ এটাচ টু দ্য কেবিনেট মিনিষ্টাৰ্ছ next dia say deputy minister they do not hold separate charge there is another category of ministers called parliamentary secretary has been appointed since 1967 deputy prime minister ক্ষেত্ৰত আমি কি কথা আছে ইয়াত চাম deputy prime minister the post of deputy prime minister is not mentioned in the constitution it is an extra constitutional body this is very very important আমাক খুদি দিব পাৰে যে deputy prime minister constitutional body নে non constitutional body তেতিয়াহ'লে আমি ক'ব লাগিব যে এইটো কনষ্টিটিউচনৰ আণ্ডাৰত মেক কৰা এটা পদ নহয় সেইবাবে এইটো এটা এক্সট্ৰা কনষ্টিটিউচনেল বডি গতিকে দ্য পোষ্ট অফ ডেপুটি প্ৰাইম মিনিষ্টাৰ ইজ নট মেনশ্যনড ইন দ্য কনষ্টিটিউচন ইট ইজ এন এক্সট্ৰা কনষ্টিটিউচনেল বডি অলদো 7 persons have occupied the post since the inauguration of the constitution গতিকে কনষ্টিটিউচনখন ইতিমধ্যে যেতিয়াৰ পৰা গঠন হৈছিল তেতিয়াৰে পৰা বৰ্তমানলৈকে 7জন মানুহে ডেপুটি প্ৰাইম মিনিষ্টাৰৰ পদত নিজৰ কাৰ্যনিৰ্বাহ কৰিছে কিন্তু ডেপুটি প্ৰাইম মিনিষ্টাৰটো যে এখন চৰকাৰৰ ডেপুটি প্ৰাইম মিনিষ্টাৰ এজন থাকিবই লাগিব এনেকুৱা ধৰণৰ কোনো কথা নাই যেতিয়াই তেওঁলোকৰ প্ৰয়োজন অনুসৰিহে এই পদটো তেওঁলোকে নিজে ইন্ট্ৰডিউস কৰি লয় কনষ্টিটিউচন মতে ডেপুটি প্ৰাইম মিনিষ্টাৰৰ কোনো এটা পদ গঠন কৰা হোৱা নাই এটো এক্সট্ৰা কনষ্টিটিউচনেল হে বডি বা ডেপুটি প্ৰাইম মিনিষ্টাৰজনক এপইণ্ট কৰিব বা তেওঁৰ যেতিয়া পিএমএ প্ৰয়োজন বোধ কৰিব এজন ডেপুটি প্ৰাইম মিনিষ্টাৰ তেতিয়াহে এই পদটো এক্সিস্টিং হয় গতিকে এইখিনি আছিল আমাৰ ইউনিয়ন কাউন্সিল অফ মিনিষ্টাৰ্ছ লগত ৰিলেটেড বিভিন্ন ধৰণৰ ইনফৰমেশ্যনখিনি গতিকে ধন্যবাদ নমস্কাৰ বন্ধুসকল আমি আলোচনা কৰি আছো ইণ্ডিয়ান পলিটি পইণ্ট ওয়াইজ যত আমি ইণ্ডিয়ান পলিটিৰ বিভিন্ন বিষয়বস্তুবিলাক খুব সংক্ষেপে আমি এটা পাৰ্টকৈ আলোচনা কৰি গৈ আছো আৰু ইতিমধ্যে আমি লাষ্ট পাৰ্টত ভাইস প্ৰেসিডেন্টৰ কথা আলোচনা কৰিছিলো তাৰ পাৱাৰ কি বা ফাংচনছ কি তাৰ ইলেকশন কেনে ধৰণে হয় ভাইস প্ৰেসিডেন্টৰ পদটো কেনে ধৰণে খালি হ'ব পাৰে আৰু তাৰ পূৰ্তিৰ বাবে কেনে ধৰণে ইলেকশন স্থাপন কৰা হয় গতিকে বিভিন্ন ধৰণৰ তথ্যবিলাক আমি আলোচনা কৰিছো যদি কোনোবাই চোৱা নাই তেতিয়াহ'লে প্ৰিভিয়াস ভিডিঅ'বিলাক চাবলৈ অনুৰোধ জনালো আৰু আজিৰ এই পাৰ্টটোত আমি আলোচনা কৰিম প্ৰাইম মিনিষ্টাৰ গতিকে আমি প্ৰাইম মিনিষ্টাৰৰ বিভিন্ন ধৰণৰ ফাংচনবিলাক তেওঁ কেনে ধৰণে কাম কাজ কৰে আৰু তাৰ মহত্ব আমি গোটেই কথাখিনি আমি এই ভিডিঅ'টোত আলোচনা কৰিম প্ৰাইম মিনিষ্টাৰৰ লগত জড়িত গোটেই যিখিনি ইনফৰমেশ্যন আছে সেই গোটেইখিনি আমি ইয়াত চাম গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ গতিকে ইয়াত দিয়া আছে হেডিংটো প্ৰাইম মিনিষ্টাৰ আপোনালোকে দেখি আছে গতিকে ইয়াত প্ৰথমতে দিয়া ইনফৰমেশ্যনখিনি ইয়াত
আমি পঢ়ি যাম ইন দ্য স্কিম অফ পাৰ্লিয়ামেণ্টাৰী চিষ্টেম অফ গভৰ্ণমেণ্ট দ্য প্ৰেচিডেণ্ট ইজ দ্য নমিনেল এক্সিকিউটিভ অথৰিটি এণ্ড প্ৰাইম মিনিষ্টাৰ ইজ দ্য ৰিয়েল এক্সিকিউটিভ অথৰিটি গতিকে আমি প্ৰেচিডেণ্ট পাৰ্টটো পঢ়োঁতেই আমি ইতিমধ্যে পঢ়িছিলোঁ যে প্ৰেচিডেণ্ট এজন নমিনেল এক্সিকিউটিভ আৰু প্ৰাইম মিনিষ্টাৰ হ'ল ৰিয়েল এক্সিকিউটিভ বা কাউঞ্চিল অফ মিনিষ্টাৰৰ হেড গতিকে গোটেই কাম কাজবিলাক এক্সিকিউটিভ কাম কাজবিলাক CMOs বা যোনটো কাউঞ্চিল অফ মিনিষ্টাৰে চোৱা চিতা কৰে লগতে তাৰ হেড অফ দ্য CMO বা কাউঞ্চিল অফ মিনিষ্টাৰৰ হ'ল PM গতিকে PM হেড হিচাপে কাম কৰে আৰু গোটেই এক্সিকিউটিভৰ কাম কাজবিলাক কৰে অন দ্য বিহাফ অফ প্ৰেচিডেণ্ট গতিকে প্ৰেচিডেণ্টৰ হৈ তেওঁলোকে কাম কাজবিলাক কৰে সেইবাবে প্ৰেচিডেণ্টক আমি নমিনেল হেড বুলি কওঁ আৰু যোনটো PM বুলি কওঁ আমি PMক এক্সিকিউটিভ বা ৰিয়েল এক্সিকিউটিভ অথৰিটি বা হেড বুলি কওঁ আমি নেক্সট দিয়া আছে প্ৰাইম মিনিষ্টাৰ ইজ দ্য হেড অফ দ্য গভৰ্ণমেণ্ট হোৱাইল প্ৰেচিডেণ্ট ইজ দ্য হেড অফ দ্য ষ্টেট অফ দ্য ৰিপাব্লিক অফ ইণ্ডিয়া গতিকে ষ্টেট বুলি কোৱা হৈছে গোটেই নেশ্যনখনৰ কথা গতিকে আমি ইয়াত কোৱা হৈছে প্ৰাইম মিনিষ্টাৰ হেড অফ দ্য গভৰ্ণমেণ্ট যোনখন আমি পাব্লিকে মিলি যোনখন চৰকাৰ স্থাপন কৰে কেন্দ্ৰত সেই কেন্দ্ৰখনৰ হেড হ'ল প্ৰাইম মিনিষ্টাৰ আৰু প্ৰেচিডেণ্টক ইলেক্ট কৰে বিভিন্ন ধৰণৰ ৰিপ্ৰেজেণ্টেটিভ বা যোনটো ছিংগল ট্ৰান্সফাৰেবল ভোটৰ জৰিয়তে প্ৰেচিডেণ্টক যেতিয়া ইলেক্ট কৰা হয় প্ৰেচিডেণ্টে এক্ট কৰে এজ এ হেড অফ দ্য নেশ্যন গতিকে গোটেই দেশখনৰ হেড হিচাপে তেওঁ কাম কাজ কৰে কিন্তু PM হ'ল কেৱল মাত্ৰ গভৰ্ণমেণ্টৰ হেড গতিকে সেই কথাটোকে ইয়াত কোৱা হৈছে প্ৰাইম মিনিষ্টাৰ ইজ দ্য হেড অফ দ্য গভৰ্ণমেণ্ট হোৱাইল প্ৰেচিডেণ্ট ইজ দ্য হেড অফ দ্য ষ্টেট অফ দ্য ৰিপাব্লিক অফ ইণ্ডিয়া আৰ্টিকল 75 says that the prime minister shall be appointed by the president গতিকে আমাৰ যোনটো প্ৰাইম মিনিষ্টাৰ থাকে প্ৰাইম মিনিষ্টাৰক এপইণ্ট কৰে কোনে প্ৰেচিডেণ্টে আৰু যোনটো প্ৰাইম মিনিষ্টাৰৰ লগত CMO থাকে বা কাউঞ্চিল অফ মিনিষ্টাৰ্ছ থাকে তেওঁলোকক এপইণ্ট কৰে প্ৰেচিডেণ্টে অন এডভাইচ অফ দ্য যোনটো PM নিজৰ এডভাইচ দিয়ে কোনজন মানুহক কি মিনিষ্টাৰ হিচাপে এপইণ্ট কৰিব লাগিব আৰু সেইমতে আমাৰ প্ৰেচিডেণ্টে এপইণ্ট কৰে গতিকে ইয়াত দিয়া আছে ওথ টাৰ্ম এণ্ড চেলাৰী গতিকে গোটেই কথাখিনি আমি ইয়াত চাম তেওঁৰ শপত গ্ৰহণ কেনেধৰণে হয় তেওঁৰ কাৰ্যকাল কেনেকুৱা আৰু তেওঁৰ চেলাৰী কেনেকুৱা ইয়াত দিয়া আছে প্ৰেচিডেণ্ট এডমিনিষ্টাৰ্ছ টু হিম দ্য ওথ অফ অফিচ এণ্ড চিক্ৰেচি গতিকে আমাক সুধি দিব পাৰে যে PMক যোনটো শপত গ্ৰহণ কৰায় কোনে কৰে তেতিয়াহ'লে আমি ক'ব লাগিব যে প্ৰেচিডেণ্টে কৰে ইয়াত দি আছে দ্য টাৰ্ম অফ দ্য প্ৰাইম মিনিষ্টাৰ ইজ নট ফিক্সড এণ্ড হি হোল্ডছ অফিচ ডিউৰিং দ্য প্লেজাৰ অফ দ্য প্ৰেচিডেণ্ট গতিকে তেওঁৰ কাৰ্যকাল ফিক্সড নহয় আমি যেনেকৈ পাওঁ প্ৰেচিডেণ্ট 5 বছৰৰ কাৰণে ইলেক্টেড হয় কিন্তু আমাৰ যোনটো প্ৰাইম মিনিষ্টাৰ থাকে প্ৰাইম মিনিষ্টাৰৰ কোনো ফিক্সড টেনিয়ৰ নাই তেওঁ ডিউৰিং দ্য প্লেজাৰ অফ দ্য প্ৰেচিডেণ্ট বা প্ৰেচিডেণ্টৰ প্লেজাৰতহে তেওঁ টাৰ্ম অফ অফিচ তেওঁ গ্ৰহণ কৰে গতিকে যেতিয়াই লোকসভাত তেওঁৰ পাৰ্টীয়ে তেওঁক যেতিয়া যোনটো তেওঁ আসন পায় আসনৰ সংখ্যা যেতিয়া কমাই দিব তেতিয়া আসনৰ সংখ্যা যদি তেওঁ চৰকাৰ গঠন কৰিবলগীয়া আসন যদি তেওঁ লাভ নকৰে তেতিয়াহ'লে অট'মেটিকেলি তেওঁ চৰকাৰৰ পৰা ডিজলভ হৈ যাব বা তেওঁৰ কাউঞ্চিল অফ মিনিষ্টাৰ্ছ ডিজলভ হৈ যাব সেইকাৰণে তেওঁৰ কোনো ধৰণৰ ফিক্সড টেনিয়ৰ নাই গতিকে ইয়াত কোৱা হৈছে যে দ্য টাৰ্ম অফ দ্য প্ৰাইম মিনিষ্টাৰ ইজ নট ফিক্সড এণ্ড হি হোল্ডছ অফিচ ডিউৰিং দ্য প্লেজাৰ অফ দ্য প্ৰেচিডেণ্ট হাউএভাৰ দিছ ডাজ নট মিন দ্যাট দ্য প্ৰেচিডেণ্ট কেন ডিছমিছ দ্য প্ৰাইম মিনিষ্টাৰ এট এনি টাইম গতিকে প্ৰেচিডেণ্টে তেওঁক ডিছমিছ কৰিব নোৱাৰে কিন্তু লং এজ দ্য প্ৰাইম মিনিষ্টাৰ এনজয়ছ দ্য মেজৰিটি ছাপৰ্ট ইন লোকসভা গতিকে তেওঁ যেতিয়ালৈকে মেজৰিটি ছাপৰ্ট লোকসভাত পাই থাকে তেতিয়ালৈকে তেওঁ PM হ'ব পাৰে কিন্তু হি কেন নট বি ডিছমিছ বাই দ্য প্ৰেচিডেণ্ট হাউএভাৰ ইফ হি লুজেছ দ্য কনফিডেন্স অফ দ্য লোকসভা গতিকে তেওঁ যদি লোকসভাৰ মেজৰিটি চিট তেওঁ হেৰুৱাই পেলাই বা চৰকাৰ গঠন কৰিবলগীয়া চিট তেওঁ যদি হেৰুৱাই পেলাই লোকসভাৰ পৰা হি মাষ্ট ৰিজাইন অৰ দ্য প্ৰেচিডেণ্ট কেন ডিছমিছ হিম গতিকে লোকসভাত যেতিয়া তেওঁ যিখিনি ৰিকুৱাৰমেণ্ট থাকিব চিটৰ সেইখিনি যেতিয়া ফুলফিল কৰিব নোৱাৰিব তেতিয়া তেওঁ ৰিজাইন কৰিব লাগিব বা প্ৰেচিডেণ্টে তেওঁক ডিছমিছ কৰিব পাৰে ইয়াৰ আছে দ্য চেলাৰী এণ্ড এলাৱেঞ্চেছ অফ দ্য প্ৰাইম মিনিষ্টাৰ আৰ ডিটাৰমাইণ্ড বাই দ্য পাৰ্লিয়ামেণ্ট ফ্ৰম টাইম টু টাইম গতিকে পাৰ্লিয়ামেণ্টে তেওঁৰ চেলাৰী আৰু বিভিন্ন ধৰণৰ এলাৱেঞ্চবিলাক নিৰ্ধাৰণ কৰে নেক্সট দিয়া আছে পাৱাৰ এণ্ড ফাংচনছ প্ৰাইম মিনিষ্টাৰ হেজ ফলোইং পাৱাৰ এণ্ড ফাংচনছ ইন ৰিলেশ্যন টু দ্য কাউঞ্চিল অফ মিনিষ্টাৰ্ছ এণ্ড ইন ৰিলেশ্যন টু দ্য প্ৰেচিডেণ্ট গতিকে প্ৰেচিডেণ্টৰ লগত PM নিজৰ কাম কাজবিলাক কিছু সংখ্যক প্ৰেচিডেণ্টৰ লগত লগ লাগি কৰে আৰু কিছু সংখ্যক তেওঁ যোনটো CMO থাকে মেজৰ সংখ্যক কাম কাজ তেওঁ কাউঞ্চিল অফ মিনিষ্টাৰৰ লগত লগ হৈ কৰে আৰু তেওঁ হেড PM হ'ল কাউঞ্চিল অফ মিনিষ্টাৰৰ হেড আৰু তেওঁ কিছু কাম কাজ ইন ৰিলেশ্যন টু দ্য প্ৰেচিডেণ্টৰ লগত কৰে গতিকে ইয়াত দিয়া আছে ইন ৰিলেশ্যন টু কাউঞ্চিল অফ মিনিষ্টাৰ্ছ বা CMOs বুলি দিয়া আছে দ্য প্ৰাইম মিনিষ্টাৰ এনজয়ছ দ্য ফলোইং পাৱাৰ এজ হেড অফ দ্য কাউঞ্চিল অফ মিনিষ্টাৰ গতিকে কাউঞ্চিল অফ মিনিষ্টাৰৰ তেওঁ হেড তাৰপাছত নেক্সট দিয়া আছে হি কেন আস্ক এ মিনিষ্টাৰ
to resign or advise the president to dismiss him in case of difference in opinion গতিকে যদি ডিফাৰেঞ্চ অপিনিয়ন হন বা তেওঁৰ পাৰ যোনটো CM থাকে বা কাউন্সিল অফ মিনিষ্টাৰৰ যদি কোনোবাই তেওঁৰ লগত এগ্ৰি নকৰে তেতিয়াহ'লে তেওঁক ৰিজাইন কৰিবলৈ বা প্ৰেচিডেণ্টক তেওঁ ডিছমিছ কৰিবলৈ এডভাইচ কৰিব পাৰে PM এ নেক্সট দিয়া আছে হি প্ৰিচাইডছ অভাৰ দ্য মিটিং অফ কাউন্সিল অফ মিনিষ্টাৰ্ছ এণ্ড ইনফ্লুৱেঞ্চ দেয়াৰ ডিচিশ্যনছ গতিকে তেওঁ প্ৰেচিডেণ্ট হিচাপে কাম কৰে তেওঁলোকৰ কাউন্সিল অফ মিনিষ্টাৰৰ যিবিলাক মিটিং থাকিব তেওঁক অধ্যক্ষ হিচাপে কাম কৰে PM এ নেক্সট দিয়া আছে he guides directs controls and coordinates the activities of all the members গতিকে গোটেই মেম্বাৰবিলাকৰ কাম কাজবিলাক তেওঁ কোঅৰ্ডিনেট কৰাত কণ্ট্ৰল কৰে গাইড কৰে গতিকে ক'ব গ'লে CMO বা কাউন্সিল অফ মিনিষ্টাৰৰ কাম কাজবিলাক পৰিচালিত হয় হেড অফ দ্য কাউন্সিল অফ মিনিষ্টাৰ বা PMৰ জৰিয়তে নেক্সট আছে he can bring about the collapse of the council of ministers by resigning from office গতিকে যদি PM এ তেওঁ ৰিজাইন কৰে তেতিয়াহ'লে তেওঁৰ লগৰ যিখন কাউন্সিল অফ মিনিষ্টাৰ্ছ থাকে সেই গোটেই কাউন্সিলখন ডিজলভ হৈ যাব when prime minister resigns or dies the CMOs and other ministers cannot function because prime minister is the head of the CMOs গতিকে যেতিয়া তেওঁ ৰিজাইন কৰে বা PMৰ ডেথ হয় তেতিয়াহ'লে কাউন্সিল অফ মিনিষ্টাৰখন নিজে কাউন্সিলখন নিজে ডিজলভ হৈ যায় আৰু তেওঁলোকে কাম কাজ কৰিব নোৱাৰে তেতিয়া নতুনকৈ এজন আৰু PM ইলেক্ট কৰিব লাগিব আৰু তেতিয়া এখন কাউন্সিল অফ মিনিষ্টাৰ নতুনকৈ গঠন হ'ব আৰু সেইখনেহে কাম কাজ চলাব ইয়াতে আছে his resignation or death automatically dissolves the CMOs গতিকে সেই কথাখিনিকে ইয়াত কোৱা হৈছে আকৌ দিয়া আছে in relation to the president under article 78 it is the duty of the prime minister to communicate to the president গতিকে তেওঁ কমিউনিকেট কৰি থাকিব লাগিব প্ৰেচিডেণ্টৰ লগত for all decisions of the council of ministers relating to the administration of the affairs of the union and proposals for legislation গতিকে proposal for legislation বা যিবিলাক এডমিনিষ্ট্ৰেশ্যন অফ দ্য এফেয়াৰ্ছ অফ দ্য ইউনিয়ন এই গোটেই কাম কাজবিলাকৰ লগত জড়িত ইউনিয়ন কাউন্সিল অফ মিনিষ্টাৰৰ গোটেই কাম কাজবিলাক কমিউনিকেট কৰি থাকিব লাগিব PM এ প্ৰেচিডেণ্টৰ লগত তাৰপিছত কৈছে যে টু ফাৰ্নিছ সাচ ইনফৰমেশ্যন ৰিলেটিং টু দ্য এডমিনিষ্ট্ৰেশ্যন অফ দ্য এফেয়াৰ্ছ অফ দ্য ইউনিয়ন এণ্ড প্ৰপ'জেলছ ফৰ লেজিছলেশ্যন এজ দ্য প্ৰেচিডেণ্ট আমি কল ফৰ গতিকে তেওঁ প্ৰেচিডেণ্টে আকৌ সেই ইনফৰমেশ্যনবিলাক পাই পিনে তেওঁ মিটিং আকাৰে সেইবিলাক মাতিব পাৰে কাউন্সিল অফ মিনিষ্টাৰক তাৰপিছত দিয়া আছে ইফ দ্য প্ৰেচিডেণ্ট ৰিকুৱাৰ্ছ to submit for the consideration of the council of ministers any matter on which a decision has been taken by a minister but which has not been considered by the council গতিকে কোনো এজন মিনিষ্টাৰে যদি কিবা এটা ডিচিশ্যন লয় আৰু তেওঁৰ কনচিডাৰেশ্যনত যিকোনো ধৰণৰ ইনফৰমেশ্যন যদি প্ৰেচিডেণ্টে খোজে তেতিয়াহ'লে সেই ইনফৰমেশ্যনবিলাক PM এ ছাবমিট কৰিব লাগিব তেওঁৰ ওচৰত নেক্সট দিয়া আছে হি এডভাইচেছ টু দ্য প্ৰেচিডেণ্ট উইথ ৰেচপেক্ট টু দ্য এপইণ্টমেণ্ট অফ দ্য অফিচিয়েলছ লাইক এটৰ্নি জেনেৰেল চেয়াৰমেন এণ্ড মেম্বাৰ্ছ অফ দ্য UPSC ইলেকশ্যন কমিশ্যন ফাইনেন্স কমিশ্যন গতিকে এই পদবিলাকৰ যেতিয়া এপইণ্টমেণ্ট কৰা হয় তেতিয়া প্ৰেচিডেণ্টক এডভাইচ কৰে PM এ আৰু সেইমতে প্ৰেচিডেণ্টে এপইণ্ট কৰে মানুহক এই মিনিষ্ট্ৰীবিলাকত গতিকে এইখিনি আছিলে আমাৰ প্ৰাইম মিনিষ্টাৰৰ ওপৰত তেওঁৰ বিভিন্ন ধৰণৰ কাম কাজবিলাক প্ৰাইম মিনিষ্টাৰৰ ওথ টাৰ্মছ এণ্ড চেলাৰী তেওঁৰ কাৰ্যকাল বা তেওঁৰ শপত গ্ৰহণ কেনেধৰণে হয় তাৰপিছত তেওঁৰ পাৱাৰ আৰু ফাংচন মিনিষ্টাৰ অফ কাউন্সিল অফ মিনিষ্টাৰৰ লগত জড়িত তেওঁৰ কাম কাজবিলাক আৰু তেওঁৰ প্ৰেচিডেণ্টৰ লগত জড়িত তেওঁৰ কাম কাজবিলাক আমি আলোচনা কৰিলোঁ গতিকে ভিডিঅ'টো চাই যদি ইনফৰ্মেটিভ পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ জনালোঁ আৰু আগলৈকে ভিডিঅ'বিলাক চাই থাকিবলৈ অনুৰোধ জনালোঁ গতিকে চোৱাৰ বাবে ধন্যবাদ থেংকছ ফৰ ৱাচিং নমস্কাৰ বন্ধুসকল আমি আলোচনা কৰি আছোঁ ইণ্ডিয়ান পলিটি আৰু আজিৰ এই পাৰ্টটোত আমি আলোচনা কৰিম ভাইচ প্ৰেচিডেণ্ট আৰু ইয়াৰ আগৰ পাৰ্টটোত আমি আলোচনা কৰিছোঁ প্ৰেচিডেণ্ট বা প্ৰেচিডেণ্টৰ আমি বিভিন্ন ধৰণৰ প্ৰেচিডেণ্টৰ ৰিগাৰ্ডিং আমি বিভিন্ন ধৰণৰ ইনফৰমেশ্যনবিলাক আমি লাষ্ট দুটা পাৰ্টত আলোচনা কৰিছোঁ প্ৰেচিডেণ্টৰ এজন মানুহ প্ৰেচিডেণ্ট হিচাপে ইলেক্টেড হ'ব লাগিলে তেওঁৰ কি কোৱালিফিকেশ্যন থাকিব লাগিব প্ৰেচিডেণ্ট হিচাপে এজন মানুহ ইলেক্টেড হ'ব লাগিলে তেওঁৰ ইলেকশ্যন প্ৰক্ৰিয়া কেনেধৰণে হ'ব প্ৰেচিডেণ্টৰ পদটো কি কাৰণত খালী হ'ব পাৰে আৰু কেনেধৰণে পূৰণ কৰিব পাৰি বা প্ৰেচিডেণ্টৰ ইলেকশ্যন কেনেধৰণে হ'ব আৰু প্ৰেচিডেণ্টক সেই পদটোৰ পৰা কি গ্ৰাউণ্ডত গুচাব পাৰি বা কেনেধৰণে গুচাব পাৰি তাৰ ইম্পিচমেণ্ট প্ৰচেছ আৰু লগতে প্ৰেচিডেণ্টৰ বিভিন্ন ধৰণৰ পাৱাৰ এক্সিকিউটিভ পাৱাৰ লেজিছলেটিভ পাৱাৰ ফাইনেন্সিয়েল পাৱাৰ ডিপ্ল'মেটিক পাৱাৰ তাৰপাছত জুডিচিয়েল পাৱাৰ তাৰপাছত মিলিটাৰী পাৱাৰ তাৰপাছত ইমাৰ্জেঞ্চি পাৱাৰ ভেটো পাৱাৰ এই গোটেই কথাবিলাক আমি লাষ্ট দুটা পাৰ্টত আলোচনা কৰিছোঁ গতিকে যদি আপোনালোকে চোৱা নাই তেতিয়াহ'লে লাষ্ট দুটা পাৰ্ট যোনটো প্ৰেচিডেণ্ট পাৰ্ট দুটা চাই ল'বলৈ অনুৰোধ জনালোঁ গতিকে আজিৰ এই পাৰ্টটোত আমি আলোচনা কৰিম ভাইচ প্ৰেচিডেণ্ট আৰু ভাইচ প্ৰেচিডেণ্টৰ কি কোৱালিফিকেশ্যন থাকিব লাগিব তেওঁৰ কাম কাজ বিভিন্ন ধৰণৰ ফাংচনবিলাক এই গোটেই কথাবিলাক আমি আলোচনা কৰিম গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ গতিকে ইয়াত দিয়া আছে ভাইচ প্ৰেচিডেণ্ট
আমি ভাইচ প্ৰেচিডেণ্টৰ পোৱা ইয়াত দিয়া ইনফৰ্মেশ্যনখিনি এনেধৰণৰ ইয়াত দিয়া আছে আৰ্টিকল 63 দেয়াৰ শ্বেল বি এ ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া গতিকে আৰ্টিকল 63 মতে কোৱা হৈছে যে ভাৰতবৰ্ষত এটা ভাইচ প্ৰেচিডেণ্টৰ পদ থাকিব লাগিব ইয়াত দিয়া আছে হি অকুপাইজ দ্য ছেকেণ্ড হাইয়েষ্ট পজিশ্যন ইন দ্য কাণ্ট্ৰি গতিকে ভাৰতবৰ্ষ এজ এ কাণ্ট্ৰিত তেওঁ প্ৰেচিডেণ্টৰ পাছত ছেকেণ্ড হাইয়েষ্ট অফিচাৰ বা ছেকেণ্ড হাইয়েষ্ট পজিশ্যন তেওঁৰ তাৰপিছত দিয়া আছে দ্য মেনাৰ অফ ইলেকশ্যন ফৰ ভাইচ প্ৰেচিডেণ্ট এণ্ড প্ৰেচিডেণ্ট ইজ ছেম গতিকে ইলেকশ্যনৰ যোনটো প্ৰচিডিউৰ সেইটো প্ৰেচিডেণ্ট আৰু ভাইচ প্ৰেচিডেণ্টৰ একেই ইয়াত দিয়া আছে ইলেক্টৰেল কলেজ অফ ভাইচ প্ৰেচিডেণ্ট কনচিষ্ট অফ ইলেক্টেড এণ্ড নমিনেটেড মেম্বাৰ্ছ অফ দ্য বোথ হাউচেছ অফ দ্য পাৰ্লিয়ামেণ্ট অল ডিছপিউটছ ৰিগাৰ্ডিং ইলেকশ্যন অফ দ্য ভাইচ প্ৰেচিডেণ্ট ইজ এডজুডিকেটেড বাই দ্য সুপ্ৰিম কোৰ্ট গতিকে ইতিমধ্যে আমি চাইছিলোঁ যে প্ৰেচিডেণ্টৰ ক্ষেত্ৰত বা ভাইচ প্ৰেচিডেণ্টৰ ক্ষেত্ৰত যিকোনো ধৰণৰ ডিছপিউটছ যদি ইলেকশ্যনৰ ক্ষেত্ৰত হয় তেতিয়াহ'লে সেই ইলেকশ্যনৰ ডিছপিউটছবিলাক সলভ কৰা হয় সুপ্ৰিম কোৰ্টৰ দ্বাৰা তাৰপিছত দিয়া আছে কোৱালিফিকেশ্যন গতিকে ভাইচ প্ৰেচিডেণ্টৰ ক্ষেত্ৰত এই কোৱালিফিকেশ্যনখিনি খুব বেছি ইম্পৰ্টেণ্ট আমাক সুধি দিব পাৰে যে এজন ভাৰতবৰ্ষত মানুহ এজন ভাইচ প্ৰেচিডেণ্ট হিচাপে ইলেক্টেড হ'ব লাগিলে তেওঁৰ 30 ইয়াৰ্ছ হ'ব লাগিব তেতিয়াহ'লে এই ষ্টেটমেণ্টটো ৰং হৈ যাব কাৰণ তেওঁৰ মিনিমাম এজ 35 ইয়াৰ্ছ হ'ব লাগিব গতিকে সেইবাবে আমি এই কথাখিনি খুব বেছি মন দি জনাটো দৰকাৰী কোৱালিফিকেশ্যনছ ইয়াত দিয়া আছে ভাইচ প্ৰেচিডেণ্ট শ্বুড বি এ চিটিজেন অফ ইণ্ডিয়া গতিকে তেওঁ ভাৰতবৰ্ষৰ নাগৰিক হ'ব লাগিব হি শ্বুড হেভ কমপ্লিটেড 35 ইয়াৰ্ছ অফ এজ গতিকে তেওঁৰ 35 বছৰ হ'ব লাগিব এতিয়া দিয়া আছে হি শ্বুড বি কোৱালিফাইড ফৰ ইলেকশ্যন এজ এ মেম্বাৰ্ছ অফ ৰাজ্যসভা গতিকে ইতিমধ্যে আমি পাইছিলোঁ যে প্ৰেচিডেণ্ট হ'বলৈ হ'লে হি শ্বুড বি কোৱালিফাইড ফৰ ইলেকশ্যন এজ এ মেম্বাৰ অফ লোক সভা আছিলে গতিকে তেওঁ লোকসভাৰ মেম্বাৰৰ বাবে ইলেক্টেড হ'ব পৰা কোৱালিফিকেশ্যন প্ৰেচিডেণ্টৰ থাকিব লাগিব কিন্তু ভাইচ প্ৰেচিডেণ্টৰ ৰাজ্যসভাৰ বাবে থাকিলেও হ'ব গতিকে এই কথাটো মন কৰিবলগীয়া দুটাৰো ডিফাৰেঞ্চ আছে ইয়াত দিয়া আছে হি শ্বুড নট হোল্ড এনি অফিচ অফ প্ৰফিট গতিকে তাৰ বিভিন্ন কোনো ধৰণৰ গভৰ্ণমেণ্টৰ আণ্ডাৰত চাকৰি থাকিব নালাগিব বা তেওঁৰ কোনো ধৰণৰ প্ৰাইভেট বেনিফিট থকা বিজনেছ থাকিব নালাগিব গতিকে তেওঁ আদাৰ দেন ভাইচ প্ৰেচিডেণ্ট তেওঁৰ বেলেগ কাম থাকিব নালাগিব তাৰপাছত দিয়া আছে ওথ গতিকে তেওঁৰ শপত গ্ৰহণ কেনেধৰণে হ'ব ইয়াত দিয়া আছে আৰ্টিকল 69 দ্য ওথ অফ অফিচ অফ দ্য ভাইচ প্ৰেচিডেণ্ট ইজ এডমিনিষ্টাৰ্ড বাই দ্য প্ৰেচিডেণ্ট অৰ চাম পাৰ্চন এপইণ্টেড ইন দ্যাট বিহাফ বাই হিম গতিকে প্ৰেচিডেণ্টৰ দ্বাৰা তেওঁৰ শপত গ্ৰহণৰ কাৰ্যসূচীটো গ্ৰহণ কৰোৱা হয় তেওঁ শপত প্ৰেচিডেণ্টে গ্ৰহণ কৰে আৰু যদি প্ৰেচিডেণ্টে বেলেগ পাৰ্চন তাক নমিনেট কৰে তেওঁৰ সলনি প্ৰেচিডেণ্টৰ সলনি বেলেগ এজন মানুহেও কৰিব পাৰে কিন্তু সেই মানুহজনক প্ৰেচিডেণ্টে নমিনেট বা এপইণ্ট কৰিব লাগিব সেই কামটোৰ কাৰণে তাৰপিছত দিয়া আছে কণ্ডিশ্যনছ অফ অফিচ ইয়াত দিয়া আছে হি শ্বুড নট বি এ মেম্বাৰ অফ আইডাৰ হাউচ অফ দ্য পাৰ্লিয়ামেণ্ট অৰ ষ্টেট লেজিছলেচাৰ গতিকে তেওঁ কোনো ধৰণৰ ষ্টেট লেজিছলেচাৰ বা ৰাজ্যসভা বা লোকসভা কোনো ধৰণৰ তেওঁ মেম্বাৰ হ'ব নালাগিব তাৰপিছত দিয়া আছে হি শ্বুড নট হোল্ড এনি অফিচ অফ প্ৰফিট গতিকে এই কথাটো ইতিমধ্যে আলোচনা কৰিলোঁ তাৰপিছত দিয়া আছে টাৰ্ম অফ অফিচ গতিকে তেওঁৰ কাৰ্যকালৰ ক্ষেত্ৰত তেওঁৰ কিমান বছৰ কাৰ্যকৰী হৈ থাকিব পাৰিব সেই ক্ষেত্ৰত দিয়া ইনফৰ্মেশ্যনখিনি আমি চাই ল'ম ইয়াত দিয়া আছে হি কেন ৰিজাইন ফ্ৰম হিজ অফিচ এট এনি টাইম এড্ৰেছিং দ্য ৰেজিগনেশ্যন লেটাৰ টু দ্য প্ৰেচিডেণ্ট গতিকে আমি ইতিমধ্যেই প্ৰেচিডেণ্টৰ ক্ষেত্ৰত আলোচনা কৰিছিলোঁ যে প্ৰেচিডেণ্টে নিজৰ ৰেজিগনেশ্যন লেটাৰ দিব পাৰে ভাইচ প্ৰেচিডেণ্টক আৰু ভাইচ প্ৰেচিডেণ্টে নিজৰ ৰেজিগনেশ্যন দিব পাৰে প্ৰেচিডেণ্টক গতিকে এই কথাটো ইণ্টাৰৰিলেটেড আমি মনত ৰাখিব লাগিব তাৰপিছত দিয়া আছে হি হোল্ডছ অফিচ ফৰ এ টাৰ্ম অফ 5 ইয়াৰ্ছ গতিকে প্ৰেচিডেণ্টেও 5 বছৰৰ কাৰণে তেওঁৰ অফিচ বা কাৰ্যকাল গ্ৰহণ কৰে আৰু ভাইচ প্ৰেচিডেণ্টে 5 বছৰৰ কাৰণে কৰে ফ্ৰম দ্য ডেট অন হুইচ হি এণ্টাৰ্ছ আপন হিজ অফিচ গতিকে তেওঁ অফিচত শপত গ্ৰহণ কৰা দিনটোৰে পৰা তেওঁ 5 বছৰলৈকে সেই কাৰ্যকাল গ্ৰহণ কৰে ইয়াত দিয়া আছে হি কেন বি ৰিমুভড বাই ৰেজলিউশ্যন অফ দ্য ৰাজ্যসভা গতিকে ৰাজ্যসভাৰ এখন ৰেজলিউশ্যনৰ থ্ৰুদি ভাইচ প্ৰেচিডেণ্টক ৰিমুভ কৰিব পাৰি পাছ বাই এন এবছলিউট মেজৰিটি গতিকে এই কথাটো মনত ৰাখিব লাগিব যে ৰাজ্যসভাৰ পৰা পাছ হোৱা ৰেজলিউশ্যনখনৰ এবছলিউট মেজৰিটি লাগিব এণ্ড এগ্ৰিড বাই দ্য লোকসভা আৰু লোকসভাৰো তাত এগ্ৰি থাকিব লাগিব তাৰপিছত নেক্সট দিয়া আছে ভেকেঞ্চি ইন অফিচ গতিকে কি ক্ষেত্ৰত ভাইচ প্ৰেচিডেণ্টৰ অফিচটো ভেকেণ্ট হ'ব পাৰে বা পদটো খালী হ'ব পাৰে ইয়াত দিয়া আছে ইয়াৰ ভেকেঞ্চি ইন দ্য ভাইচ প্ৰেচিডেণ্টছ অফিচ কেন অকাৰ ইন এনি অফ দ্য ফলোয়িং ৱেজ গতিকে তলত দিয়া ধৰণে এই পদটো খালী হ'ব পাৰে অন দ্য এক্সপাইৰী অফ হিজ 10 ইয়াৰ্ছ বা তেওঁৰ যেতিয়া 5 বছৰৰ কাৰ্যকাল শেষ হ'ব তেতিয়া সেই ভেকেঞ্চিটো খালী হ'ব পাৰে বাই হিজ ৰেজিগনেশ্যন বা যেতিয়া তেওঁ ৰেজিগনেশ্যন দিব সেই ভেকেঞ্চিটো খালী হ'ব পাৰে তাৰপিছত দিয়া আছে অন হিজ ৰিমুভেল বা তেওঁক যেতিয়া ইম্পিচমেণ্ট প্ৰচেছৰ দ্বাৰা সেই পদটোৰ পৰা গুচাই দিয়া হ'ব তেতিয়া খালী হ'ব পাৰে আৰু বাই হিজ ডেথ বা তেওঁ যেতিয়া মৃত্যুবৰণ কৰে তেতিয়া তেওঁ সেই পদটো খালী হ'ব পাৰে তাৰপিছত সেই পদটো খালী হ'লে কেনেধৰণে আৰু ফিল আপ কৰা যাব সেই প্ৰচেছটো ইয়াত কোৱা হৈছে when the vacancy is going to be caused by the expiration of the term গতিকে যেতিয়া তেওঁৰ 5 বছৰৰ কাৰ্যকাল সমাপ্ত হোৱাৰ পথত সেই পদটো খালী হ'বলৈ গৈ আছে তেতিয়াহ'লে
of the sitting vice president and election to fill the vacancy must be held before the expiration of the term গতিকে যেতিয়া তাৰ 5 বছৰ কমপ্লিট হ'বলৈ তেওঁৰ 10-15 দিন বাকী আছে গতিকে তেওঁৰ এই 10-15 দিন শেষ নোহোৱাৰ আগতে বা তেওঁৰ 5 বছৰৰ টাৰ্ম শেষ নোহোৱাৰ 10-15 দিন আগতে আকৌ নেক্সট ভাইচ প্ৰেচিডেণ্ট কোন হ'ব তাৰ বাবে ইলেকশ্যন কণ্ডাক্ট কৰাব লাগিব তাৰপিছত নেক্সট দিয়া আছে ইফ দ্য অফিচ ফলছ ভেকেণ্ট বাই ৰেজিগনেশ্যন অৰ ৰিমুভেল ডেথ অৰ আদাৰৱাইজ গতিকে তেওঁ বাকী কোনো পদ্ধতিৰে যদি সেই পদটো খালী হয় তেতিয়াহ'লে ইয়াত দিয়া আছে দেন ইলেকশ্যন to fill the vacancy should be held as soon as possible after the occurrence of the vacancy গতিকে যিমান সোনকালে পসিবল হয় সিমান সোনকালে সেই ভেকেন্সিটো বা ভাইচ প্ৰেচিডেণ্টৰ পদটো ফুলফিল কৰাৰ বাবে ইলেকশ্যন কৰাব লাগিব তাৰপিছত দিয়া আছে দ্য নিউলি ইলেক্টেড ভাইচ প্ৰেচিডেণ্ট ৰিমেইনছ ইন অফিচ ফৰ এ ফুল টাৰ্ম অফ 5 years ফ্ৰম দ্য ডেট এজ এজিউম চাৰ্জেছ অফিচ গতিকে তেওঁ যোনদিনাই তেওঁক ইলেক্ট কৰা হয় তাৰপাছত তেওঁ আকৌ 5 বছৰৰ কাৰণে সেই কাৰ্যকাল গ্ৰহণ কৰে ইয়াত দিয়া আছে এমলমেণ্টছ ই ড্ৰজ হি চেলাৰী ইন হিজ কেপাচিটি এজ দ্য এক্স অফিচিয়েল চেয়াৰমেন অফ দ্য ৰাজ্যসভা তেওঁৰ এক্স অফিচিয়েল চেয়াৰমেন হিচাপে তেওঁ চেলাৰী লাভ কৰে আৰু তেওঁৰ চেলাৰী বৰ্তমান 1.25 লাখ নেক্সট দিয়া আছে power and functions of the vice president গটিকে power and functions of the vice president তেওঁৰ power কি আছে আমি চাই লম ইয়াত দিয়া আছে he acts the ex officio chairman of Rajya Sabha in this capacity his power and functions are similar to those of the speaker of the Lok Sabha গটিকে তেওঁৰ লোকসভা স্পিকাৰৰ সমান তেওঁৰ similar power থাকে next দিয়া আছে he acts as president when a vacancy occurs in the office of the president due to his resignation removal death or otherwise গটিকে এইকেইটা পদ্ধতিৰে যদি প্ৰেচিডেণ্টৰ অফিচটো পদ খালী হয় তেতিয়াহ'লে ভাইচ প্ৰেচিডেণ্টজনে প্ৰেচিডেণ্ট হিচাপে এক্ট কৰে নেক্সট দিয়া আছে হি কেন এক্ট এজ এ প্ৰেচিডেণ্ট অনলি ফৰ এ মেক্সিমাম পিৰিয়ড অফ 6 months গতিকে প্ৰেচিডেণ্টৰ পদ যেতিয়া খালী হ'ব তেতিয়া তেওঁ 6 মাহৰ কাৰণেহে ভাইচ প্ৰেচিডেণ্টজনে প্ৰেচিডেণ্ট হিচাপে কাম কৰিব পাৰিব আৰু এই উইদিন দিছ 6 months নতুন প্ৰেচিডেণ্ট এজন ইলেক্ট কৰাৰ বাবে ইলেকশ্যন কৰাব লাগিব গতিকে এইখিনি আছিলে তাৰপিছত দিয়া আছে হি কেন এক্ট এজ এইটো আমি ইতিমধ্যে চালোঁ ইয়াত দিয়া আছে while acting as president or discharging the functions of president the vice president does not perform the duties of the office of chairman of the Rajya Sabha those duties are performed by the deputy chairman of the Rajya Sabha গতিকে যেতিয়া প্ৰেচিডেণ্টৰ অফিচটো খালী হ'ব বা পদটো খালী হয় তেতিয়া ভাইচ প্ৰেচিডেণ্টে যেতিয়া প্ৰেচিডেণ্ট হিচাপে তেওঁৰ কাৰ্যভাৰ গ্ৰহণ কৰে বা চলায় তেতিয়া তেওঁ স্পিকাৰ অফ দ্য ৰাজ্যসভাৰ বা তেওঁ স্পিকাৰ হিচাপে যিখিনি তাৰ পাৱাৰ থাকে সেইখিনি তেওঁ কুইট কৰে আৰু তেতিয়া সেই পাৱাৰখিনি পাৰফৰ্ম কৰে ডিপুটি স্পিকাৰে গতিকে এই কথাখিনি মনত ৰাখিব লাগিব তাৰপিছত দিয়া আছে ইফ দ্য অফিচ অফ বোথ দ্য প্ৰেচিডেণ্ট এণ্ড ভাইচ প্ৰেচিডেণ্ট ফল ভেকেণ্ট বাই ৰিজন অফ ডেথ ৰেজিগনেশ্যন ৰিমুভেল এটচেট্ৰা দ্য চিফ জাষ্টিচ অফ ইণ্ডিয়া অৰ in his absence the senior most judge of the Supreme Court act as the president গতিকে যেতিয়া ভাইচ প্ৰেচিডেণ্ট আৰু প্ৰেচিডেণ্ট দুয়োটা পদ একেলগে খালী হ'ব আৰু ভাইচ প্ৰেচিডেণ্ট বা প্ৰেচিডেণ্ট হিচাপে এক্ট কৰিবলগীয়া মানুহ নাথাকিব তেতিয়াহ'লে চিফ জাষ্টিচ অফ ইণ্ডিয়া বা CJI বুলি আমি যে কওঁ চিফ জাষ্টিচ অফ ইণ্ডিয়াই প্ৰেচিডেণ্ট হিচাপে এক্ট কৰিব পাৰে বা যদি চিফ জাষ্টিচ অফ ইণ্ডিয়াও নাথাকে তেতিয়াহ'লে ছিনিয়ৰ most জাজ অফ দ্য সুপ্ৰিম কোৰ্টে প্ৰেচিডেণ্ট হিচাপে এক্ট কৰিব পাৰে তাৰপাছত দিয়া আছে ফৰ দ্য ফাৰ্ষ্ট টাইম গতিকে প্ৰথমবাৰৰ বাবে এনেকুৱা ঘটনা কেতিয়া হৈছিল ইন 1969 when the president Dr. Zakir Hussain died and vice president VV Giri resigned গতিকে চেম টাইমত প্ৰেচিডেণ্ট জাকিৰ হুছেইন মৃত্যুবৰণ কৰিছিলে আৰু ভাইচ প্ৰেচিডেণ্ট আছিলে VV Giri আৰু তেওঁ ৰিজাইন কৰিছিলে গতিকে লগে লগে দুয়োটা পদ খালী হৈ গ'ল আৰু সেই সময়ছোৱাত দ্য চিফ জাষ্টিচ এম হিদায়ত উল্লাহে এক্টেড এজ এ প্ৰেচিডেণ্ট গতিকে তেওঁ প্ৰেচিডেণ্টৰ কাৰ্যভাৰ গ্ৰহণ কৰিছিলে গতিকে আমি ভাইচ প্ৰেচিডেণ্টৰ ক্ষেত্ৰত এইখিনি ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন আমি চাই ল'লোঁ খুব বেছি এক্সাম পাৰ্চপেক্টিভৰ বাবে ইম্পৰ্টেণ্ট কথাখিনি হ'ল তেওঁ ছেকেণ্ড হাইয়েষ্ট পজিশ্যন হোল্ড কৰে ইন দ্য কাণ্ট্ৰি তাৰপিছত তেওঁৰ ইলেকশ্যন যোনটো প্ৰচিডিউৰ সেইটো প্ৰেচিডেণ্ট আৰু ভাইচ প্ৰেচিডেণ্টৰ একেই বা ছেম তাৰপাছত যিবিলাক ডিছপিউটছ হয় প্ৰেচিডেণ্ট আৰু ভাইচ প্ৰেচিডেণ্টৰ ইলেকশ্যনৰ কাৰণে সেইবিলাক ছল্ভ কৰা হয় সুপ্ৰিম কোৰ্টৰ দ্বাৰা আৰু এজন ভাইচ প্ৰেচিডেণ্ট হ'বলৈ হ'লে তেওঁ ভাৰতীয় নাগৰিক হ'ব লাগিব 35 years এজ কমপ্লিট কৰিব লাগিব ৰাজ্যসভাৰ কোনো ধৰণৰ তেওঁ চিট হোল্ড কৰিব নালাগিব আৰু ৰাজ্যসভা বা লোকসভাত তেওঁ কোনো ধৰণৰ চিট হোল্ড কৰিব নালাগিব আৰু তেওঁ শুড বি কোৱালিফাইড ফৰ ইলেকশ্যন এজ এ মেম্বাৰ অফ ৰাজ্যসভা তাৰপিছত হি শুড নট হোল্ড অফিচ অফ প্ৰফিট গতিকে এইখিনি খুব বেছি ইম্পৰ্টেণ্ট কথা আছিলে আৰু ভাইচ প্ৰেচিডেণ্টক শপত গ্ৰহণ কৰাইছিলে প্ৰেচিডেণ্টে আৰু যদি প্ৰেচিডেণ্টে তেওঁ এজন বেলেগ মানুহক সেই কামটোৰ বাবে এপইণ্ট কৰে তেতিয়াহ'লে সেই মানুহজনেও কৰাব পাৰে তাৰপাছত দিয়া আছে হি শুড নট বি এ মেম্বাৰ অফ দ্য আইডাৰ হাউচ অফ দ্য পাৰ্লিয়ামেণ্ট গতিকে তেওঁ ৰাজ্যসভা বা লোকসভা কৰোঁ মেম্বাৰ হ'ব নালাগিব বা এনি ষ্টেট এছেম্বলি আৰু তেওঁ 5 বছৰৰ কাৰণে নিজৰ কাৰ্যভাৰ গ্ৰহণ কৰিছিলে
আৰু তেওঁৰ ৰিমুভেলৰ কাৰণে ৰাজ্যসভাৰ দ্বাৰা যিখন ৰেজুলেশ্যন পাছ হ'ব সেইখন ৰাজ্যসভাৰ দ্বাৰা পাছ হ'ব লাগিব আৰু লোকসভাৰ দ্বাৰা এগ্ৰী কৰিব লাগিব আৰু সেইখন ৰাজ্যসভাৰ দ্বাৰা এবছলিউট মেজৰিটিৰ দ্বাৰা পাছ হ'ব লাগিব। গতিকে এইখিনি আছিলে ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন এবাউট দ্য ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া আৰু তেওঁৰ চেলাৰী আছিলে 1.25 লাখ। গতিকে এইখিনি আছিলে খুব বেছি ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন। ভিডিঅ'টো চাই যদি ইনফৰ্মেটিভ পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু আগলৈকে ভিডিঅ'বিলাক চাই থাকিবলৈ অনুৰোধ জনালোঁ। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। থেংকছ ফৰ ৱাচিং। নমস্কাৰ বন্ধুসকল, আমি আলোচনা কৰি আছিলোঁ প্ৰেচিডেণ্ট। গতিকে আমি প্ৰেচিডেণ্টৰ কি পাৱাৰ থাকে সেই কথাটো আজি আমি বিস্তৃতভাৱে আলোচনা কৰিম। তেওঁৰ বিভিন্ন ধৰণৰ পাৱাৰবিলাকৰ কথা বা তেওঁৰ কি ক্ষমতা থাকে। ইয়াৰ আগত আমি প্ৰেচিডেণ্টৰ ইলেকশ্যন কেনেধৰণে হয়, এজন মানুহ প্ৰেচিডেণ্ট হিচাপে ইণ্ডিয়াত ইলেক্ট হ'ব লাগিলে তেওঁৰ কি কোৱালিফিকেশ্যন থাকিব লাগিব, তেওঁৰ মিনিমাম এজ 35 হ'ব লাগিব, তাৰপিছত তেওঁ লোকসভা ইলেকশ্যনৰ কাৰণে নমিনেট হ'ব পাৰে, তেওঁ কোৱালিফাইড হ'ব পাৰে, কোৱালিফিকেশ্যন থাকিব লাগিব আৰু তেওঁ বোথ যোনটো আইডাৰ হাউচ অফ দ্য পাৰ্লিয়ামেণ্ট ৰাজ্যসভা বা লোকসভাত কোনোৰে তেওঁ এটা চিট গ্ৰহণ কৰি থকা পাৰ্চন এটা হ'ব নালাগিব বা তেওঁ ৰাজ্যসভা বা লোকসভাত তেওঁৰ চিট থাকিব নালাগিব, প্লাছ তেওঁ কোনো ধৰণৰ গভৰ্ণমেণ্ট অফিচিয়েল বা তেওঁ অফিচ অফ প্ৰফিট হোল্ড কৰিব নোৱাৰিব আদাৰ দেন দ্য প্ৰেচিডেণ্ট পদ, আদাৰ দেন দ্য প্ৰেচিডেণ্ট পৰ্টফলিঅ'। গতিকে এই গোটেই কথাখিনি আৰু তেওঁৰ ছিকিউৰিটি মানি আছিলে 15,000। গতিকে এই গোটেই কথাবিলাক আমি আলোচনা কৰিছিলোঁ। তেওঁক চিফ জাষ্টিছ অফ দ্য সুপ্ৰিম কোৰ্টে তেওঁক শপত গ্ৰহণ কৰাইছিলে আৰু যদি চিফ জাষ্টিছ নাথাকে তেনেহ'লে ছিনিয়ৰ মোষ্ট জাজ অফ দ্য সুপ্ৰিম কোৰ্টে তেওঁক শপত গ্ৰহণ কৰাইছিলে। আৰু তেওঁৰ কি প্ৰকাৰে প্ৰেচিডেণ্টৰ অফিচটো পদ খালী হ'ব পাৰে, তেওঁৰ মৃত্যুৰ জৰিয়তে বা যদি তেওঁৰ মৃত্যুবৰণ কৰে বা তেওঁৰ যদি 10 year কমপ্লিট হয় 5 বছৰৰ, বা তেওঁ যদি ৰিজাইন কৰে আৰু তেওঁ যদি সংবিধান উলংঘা কৰাৰ তেওঁ প্ৰমাণিত হয় তেতিয়াহ'লে ইম্পিচমেণ্টৰ প্ৰচেছটো আমি চাইছিলোঁ। গতিকে এই গোটেই কথাবিলাক আমি লাষ্ট পাৰ্টত আলোচনা কৰিছোঁ আৰু আজিৰ এই পাৰ্টটোত আমি প্ৰেচিডেণ্টৰ পাৱাৰ আৰু ফাংচনবিলাক আমি আলোচনা কৰিম। তেওঁৰ সংক্ষেপে আমি চাই ল'ম তেওঁৰ পাৱাৰ কি থাকে। এক্সিকিউটিভ পাৱাৰ, তেওঁ কেনেধৰণে কাৰ্য এটা কৰাব পাৰে বা কাৰ্য পালিকাৰ ক্ষেত্ৰত তেওঁৰ কি পাৱাৰ থাকে, আইন ল মেকিঙৰ ক্ষেত্ৰত লেজিছলেটিভ পাৱাৰ কি থাকে, ফাইনেন্সিয়েল পাৱাৰ তেওঁৰ কি থাকিব, জুডিচিয়েল পাৱাৰ তেওঁৰ আইন কানুনৰ ক্ষেত্ৰত কি পাৱাৰ থাকিব, ডিপ্ল'মেটিক পাৱাৰ কি থাকিব, তাৰপিছত মিলিটাৰী পাৱাৰ আৰু ইমাৰ্জেঞ্চি পাৱাৰ। গতিকে এই গোটেই কথাখিনিৰ ভিতৰত সকলোতকৈ বেছি ইম্পৰ্টেণ্ট হ'ল ইমাৰ্জেঞ্চি পাৱাৰ। দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট আৰু হট টপিক ফৰ এভৰি এক্সাম। গতিকে এইকেইটা পাৱাৰ আমি খুব বেছি বিস্তৃতভাৱে ইয়াত আলোচনা কৰিম। গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। গতিকে ইয়াত দিয়া আছে এক্সিকিউটিভ পাৱাৰ হেডিংটো। গতিকে আমি প্ৰথমতেই চাই ল'ম এক্সিকিউটিভ পাৱাৰ্ছখিনি। ইয়াত দিয়া আছে অল এক্সিকিউটিভ একশ্যনছ অফ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আৰ ফৰ্মেলি টেকেন ইন দ্য নেম অফ দ্য প্ৰেচিডেণ্ট। গতিকে যিমানবিলাক এক্সিকিউটিভৰ কাম কাজৰ কাৰণে ডিচিশ্যন লোৱা হয় সেইকেইটা প্ৰেচিডেণ্টৰ নামতেই লোৱা হয়। কাউন্সিল অফ মিনিষ্টাৰৰ দ্বাৰাও যদি এক্সিকিউটিভ কাউন্সিলৰ দ্বাৰা যিকোনো কাম কাজ এক্সিকিউটিভৰ ক্ষেত্ৰত যদি লোৱা হয় তেতিয়াহ'লে সেইটো প্ৰেচিডেণ্টৰ নামত কৰা হয়। তাৰপিছত দিয়া আছে হি কেন মেক ৰুল স্পেচিফাইং দ্য মেনাৰ ইন হুইচ দ্য অৰ্ডাৰ্ছ এণ্ড আদাৰ ইনষ্ট্ৰুমেণ্টছ মেড এণ্ড এক্সিকিউটেড ইন হিজ বা হাৰ নেম শ্বেল বি অথেণ্টিকেটেড। তাৰপিছত দিয়া আছে হি এপইণ্টছ প্ৰাইম মিনিষ্টাৰ। গতিকে তেওঁ এইকেইটা পদক তেওঁ নিজে এপইণ্ট কৰে। হি এপইণ্টছ প্ৰাইম মিনিষ্টাৰ, আদাৰ মিনিষ্টাৰ্ছ, চিফ জাষ্টিছ। গতিকে আদাৰ মিনিষ্টাৰখিনি তেওঁ প্ৰাইম মিনিষ্টাৰৰ এডভাইচত এপ্লাই কৰে। গতিকে তেওঁ প্ৰাইম মিনিষ্টাৰ হিচাপে এজনক এপইণ্ট কৰি দিলে আৰু প্ৰাইম মিনিষ্টাৰৰ লগত আলোচনা কৰি পিনে আদাৰ মিনিষ্টাৰবিলাকক এপইণ্ট কৰে। তাৰপিছত বা আমি যোনটো কাউন্সিল অফ মিনিষ্টাৰ্ছ বুলি কওঁ। তাৰপিছত দিয়া আছে চিফ জাষ্টিছ এণ্ড জাজেছ অফ দ্য সুপ্ৰিম কোৰ্টৰ তেওঁ জাজ বা চিফ জাষ্টিছক এপইণ্ট কৰে। হাইকোৰ্টৰ জাজ বা চিফ জাষ্টিছ অফ যোনটো আমাৰ হাইকোৰ্টৰ থাকে। তাৰপিছত দিয়া আছে দ্য এটৰ্নী জেনেৰেল অফ ইণ্ডিয়া, কম্ট্ৰলাৰ এণ্ড অডিটাৰ জেনেৰেল অফ ইণ্ডিয়া। গতিকে এই পদকেইটা আমি ইতিমধ্যে আলোচনা কৰিছোঁ কি পাৱাৰ থাকে। ইলেকশ্যন কমিশ্যন, তাৰপিছত চেয়াৰমেন এণ্ড মেম্বাৰ্ছ অফ UPSC। ইতিমধ্যে আমি UPSCৰ কাৰ্য বা তেওঁলোকৰ ফাংচন কি থাকে, কেনেধৰণে তেওঁলোকৰ কম্পজিশ্যন, গতিকে কি কোৱালিফিকেশ্যন লাগিব এই গোটেই কথাবিলাক আলোচনা কৰিছোঁ। চিফ ইলেকশ্যন কমিশ্যনাৰ এণ্ড আদাৰ মেম্বাৰ্ছ অফ ইলেকশ্যন কমিশ্যন। আমি ইতিমধ্যে ইলেকশ্যন কমিশ্যনৰ ক্ষেত্ৰতো এটা ভিডিঅ' অলৰেডি বনাইছোঁ। গতিকে আপোনালোকে যদি এই অফিচবিলাক চোৱা নাই তেতিয়াহ'লে প্লে'লিষ্টটো চেক কৰিব পাৰে। ইয়াত দিয়া আছে হি এপইণ্টছ প্ৰাইম মিনিষ্টাৰ, আদাৰ মিনিষ্টাৰ, চিফ জাষ্টিছ এণ্ড আদাৰ জাজেছ অফ দ্য সুপ্ৰিম কোৰ্ট, হাই কোৰ্ট, দ্য এটৰ্নী জেনেৰেল অফ ইণ্ডিয়া, কম্ট্ৰলাৰ এণ্ড অডিটাৰ জেনেৰেল অফ ইণ্ডিয়া, চেয়াৰমেন এণ্ড মেম্বাৰ্ছ অফ UPSC, চিফ ইলেকশ্যন কমিশ্যনাৰ এণ্ড আদাৰ মেম্বাৰ্ছ অফ ইলেকশ্যন কমিশ্যন, গভৰ্ণৰ্ছ, মেম্বাৰ্ছ অফ ফাইনেন্স কমিশ্যন এটচেট্ৰা। তাৰপিছত দিয়া আছে হি কেন ছিক এনি ইনফৰমেশ্যন ৰিলেটিং টু দ্য এডমিনিষ্ট্ৰেশ্যন অফ এফেয়াৰ্ছ অফ দ্য ইউনিয়ন এণ্ড প্ৰপ'জেলছ ফৰ লেজিছলেশ্যন ফ্ৰম দ্য প্ৰাইম মিনিষ্টাৰ। গতিকে তেওঁ যিকোনো ধৰণৰ ইনফৰমেশ্যন তেওঁ বিচাৰিব পাৰে বা তেওঁ জনাৰ অধিকাৰ তেওঁ থাকে।
তাৰপিছত দিয়া আছে লেজিসলেটিভ পাৱাৰ তেওঁ লেজিসলেটিভ পাৱাৰ কি থাকিব ইয়াত দিয়া আছে সামন অৰ prorogate the parliament and to dissolve the Lok Sabha তাৰপিছত দিয়া আছে সামন as joint sitting of both the houses of the parliament which is headed by the speaker of the Lok Sabha গতিকে তেওঁ কোনো ধৰণৰ লোকসভাৰ তেওঁ বা পাৰ্লিয়ামেণ্টৰ তেওঁ সেশন এটা মাতিব পাৰে বা তেওঁ তেওঁ ডিসকণ্টিনিউ কৰিব পাৰে গতিকে সেই কথাখিনিকে ইয়াত কোৱা হৈছে তাৰপাছত দিয়া আছে এড্ৰেছ দ্য পাৰ্লিয়ামেণ্ট এট দ্য টাইম অফ দ্য কমেন্সমেণ্ট অফ দ্য ফাৰ্ষ্ট সেশন গতিকে ফাৰ্ষ্ট সেশন যেতিয়া পাৰ্লিয়ামেণ্টৰ ফাৰ্ষ্ট সেশন যেতিয়া আৰম্ভ হ'ব তেওঁ সেই ফাৰ্ষ্ট সেশনটো এড্ৰেছ কৰে তাৰপিছত দিয়া আছে আফটাৰ ইচ জেনেৰেল ইলেকশ্যন গতিকে জেনেৰেল ইলেকশ্যনৰ পাছত যেতিয়া পাৰ্লিয়ামেণ্টৰ প্ৰথম সেশনটো হয় সেইটো তেওঁ এড্ৰেছ কৰে এণ্ড ফাৰ্ষ্ট সেশন অফ দ্য ইয়াৰ গতিকে প্ৰথম সেশন অফ দ্য ইয়াৰটো তেওঁ এড্ৰেছ কৰে তাৰপিছত ইয়াত দিয়া আছে হি কেন এপইণ্ট এনি মেম্বাৰ অফ দ্য লোক সভা টু প্ৰিচাইড অভাৰ ইজ প্ৰচিডিংছ when the office of both speaker গতিকে যেতিয়া both speaker and deputy speaker fall vacant গতিকে তেওঁ যদি লোকসভাৰ ডিপুটি স্পিকাৰ বা বোৰ্ড যোনটো স্পিকাৰ থাকে আৰু ডিপুটি স্পিকাৰ দুয়োটা পদ যদি খালী থাকে তেতিয়াহ'লে তেওঁ এজন মেম্বাৰ এপইণ্ট কৰিব পাৰে সেই সভাখন তেওঁ প্ৰেচিডেণ্ট হিচাপে এক্ট কৰিবৰ কাৰণে তাৰপিছত আকৌ দিয়া আছে হি কেন অলছ' এপইণ্ট এনি মেম্বাৰ অফ দ্য ৰাজ্যসভা টু প্ৰিচাইড অভাৰ ইজ প্ৰচিডিংছ when the office of both the chairman and deputy chairman fall vacant গতিকে যেতিয়া ৰাজ্যসভাৰ চেয়াৰমেন আৰু ডিপুটি চেয়াৰমেন দুয়োটা পদ খালী থাকে আৰু তেতিয়া যদি কিবা এটা প্ৰচিডিঙৰ ক্ষেত্ৰত নিৰ্ণয় ল'বলগীয়া হয় তেতিয়াহ'লে তেওঁ এজন মেম্বাৰ ইলেক্ট কৰিব পাৰে এজ এ প্ৰেচিডেণ্ট তেওঁ সেই প্ৰচিডিংখনত এক্ট কৰাৰ কাৰণে গতিকে এইখিনি আছিলে তেওঁৰ লেজিসলেটিভ পাৱাৰ্ছ তাৰপিছত আকৌ দিয়া আছে নমিনেটছ 12 মেম্বাৰ্ছ গতিকে ৰাজ্যসভাৰ কাৰণে তেওঁ 12জন মেম্বাৰ নমিনেট কৰিব পাৰে প্ৰেচিডেণ্টে যোনটো স্পেচিয়েলিষ্ট কিছুমান ক্ষেত্ৰত বা স্পৰ্টছৰ ক্ষেত্ৰত যদি ভাল কাম কৰে কিছুমানে যেনে শচীন তেণ্ডুলকাৰ কিছুমানে মুভি মেকিঙৰ ক্ষেত্ৰত বা ছ'চিয়েল ৱৰ্কৰ ক্ষেত্ৰত বা ছায়েন্সৰ ফিল্ডত বহুত ভাল কাম কৰিলে তেওঁলোকক তেওঁ ৰাজ্যসভালৈ নমিনেট কৰিব পাৰে আৰু দুজন ব্যক্তিক এংলো ইণ্ডিয়ান কমিউনিটিৰ পৰা তেওঁ লোকসভালৈ নমিনেট কৰিব পাৰে গতিকে ইয়াত দিয়া আছে নমিনেটছ 12 মেম্বাৰ্ছ ইন ৰাজ্যসভা এমং ইয়াত দিয়া আছে ফ্ৰম এমংছ পাৰ্চন হু হেভ স্পেচিয়েল নলেজ ইন ৰেচপেক্ট অফ লিটাৰেচাৰ ছায়েন্স আৰ্ট এণ্ড ছ'চিয়েল ছাৰ্ভিচ গতিকে ইয়াত স্পৰ্টছো আহি যাব তাৰপিছত আকৌ দিয়া আছে এণ্ড 2 মেম্বাৰ্ছ অফ এংলো ইণ্ডিয়ান কমিউনিটি ইন দ্য লোকসভা গতিকে লোকসভাত তেওঁ দুজন এংলো ইণ্ডিয়ান কমিউনিটিৰ পৰা মানুহক নমিনেট কৰিব পাৰে গতিকে এক্সাম পাৰ্চপেক্টিভৰ বাবে এই দুয়োটা কথা খুব বেছি ইম্পৰ্টেণ্ট আমাক সুধি দিব পাৰে মেক্সিমাম কিমানজন মানুহ ৰাজ্যসভাৰ বাবে নমিনেট কৰিব পাৰে প্ৰেচিডেণ্টে তেতিয়াহ'লে আমি ক'ব লাগিব 12জন আৰু কিমানজন মানুহ নমিনেট কৰিব পাৰে লোকসভাৰ কাৰণে এংলো ইণ্ডিয়ান কমিউনিটিৰ পৰা তেতিয়াহ'লে 2জন দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ফৰ দ্য এক্সাম পাৰ্চপেক্টিভ ইতিমধ্যে এই দুয়োটা কুৱেশ্যন আমি এক্সামত আহিছে তাৰপিছত আকৌ দিয়া আছে হি ডিচাইডছ দ্য কুৱেশ্যন অন ডিছকুৱালিফিকেশ্যন অফ মেম্বাৰ্ছ অফ দ্য পাৰ্লিয়ামেণ্ট উইথ কনচালটেশ্যন উইথ দ্য ইলেকশ্যন কমিশ্যন গতিকে ইলেকশ্যন কমিশ্যনৰ লগত আলোচনা কৰি কি গ্ৰাউণ্ডত বা কিহৰ কাৰণে এজন মানুহক ডিছকুৱালিফিকেশ্যন কৰিব পাৰে পাৰ্লিয়ামেণ্টৰ পৰা সেই গ্ৰাউণ্ডটো তেওঁ নিৰ্ণয় কৰে তাৰপিছত আকৌ দিয়া আছে হিজ প্ৰায়ৰ ৰিকমেণ্ডেশ্যন এণ্ড পাৰ্মিশ্যন ইজ নিডেড টু ইণ্ট্ৰডিউচ চাৰ্টেন টাইপছ অফ বিলছ গতিকে কিছুমান বিল ইণ্ট্ৰডিউচ কৰিবৰ কাৰণে পাৰ্লিয়ামেণ্টত তেওঁৰ প্ৰায়ৰ ৰিকমেণ্ডেশ্যন লাগিব বা তেওঁৰ কেৱল মাত্ৰ পাৰ্মিশ্যনৰ বেচিছতহে এই বিলবিলাক ইণ্ট্ৰডিউচ কৰিব পাৰিব যেনে ধৰণৰ ইয়াত দিয়া আছে মানি বিল চাৰ্টেন ৰিক্ৰিয়েশ্যন অফ নিউ ষ্টেটছ বিল গতিকে নতুনকৈ ষ্টেট এখন বনাবলৈ হ'লে তাৰ বাউণ্ডাৰী অল্টাৰেশ্যনৰ ক্ষেত্ৰত বা নাম চেঞ্জৰ ক্ষেত্ৰত এইবিলাকৰ ক্ষেত্ৰত তাৰপিছত দিয়া আছে when a bill is sent to the president after it has been passed by the parliament গতিকে পাৰ্লিয়ামেণ্টৰ পৰা যেতিয়া এখন বিল পাছ হৈ পিনে প্ৰেচিডেণ্টৰ তাত যায় তেতিয়া তেওঁ কি পাৱাৰ তেওঁ ইউজ কৰিব পাৰে গিভ হিজ এচেণ্ট টু দ্য বিল গতিকে তেওঁ এপ্ৰুভ কৰি দিব পাৰে বিলখনক তাৰপিছত দিয়া আছে উইথ হোল্ড হিজ এচেণ্ট টু দ্য বিল গতিকে তেওঁ সেই বিলখনক তেওঁ পাৰ্মিশ্যন নিদিব পাৰে বা ৰিফিউজটো তেওঁ পাৰ্মিশ্যন কৰিব পাৰে বা তেওঁ নিজৰ পাৰ্মিশ্যনটো নিদিওঁ বুলি তেওঁ ঘোষণা কৰি দিব পাৰে তাৰপিছত আকৌ দিয়া আছে ৰিটাৰ্ণ দ্য বিল আৰু তেওঁ বিলখন ৰিটাৰ্ণ পঠাব পাৰে ইফ ইট ইজ নট এ মানি বিল ফৰ ৰিকনচিডাৰেশ্যন অফ দ্য পাৰ্লিয়ামেণ্ট গতিকে মানি বিল যদি নহয় সেই বিলখন তেতিয়াহ'লে তেওঁ পাৰ্লিয়ামেণ্টত আকৌ ৰিকনচিডাৰেশ্যন বা আকৌ এবাৰ সেই পৰ্যালোচনা কৰাৰ বাবে তেওঁ আকৌ বিলখন ৰিটাৰ্ণ পঠাব পাৰে তাৰপিছত দিয়া আছে হাউএভাৰ ইফ দ্য বিল ইজ পাছড এগেইন বাই দ্য পাৰ্লিয়ামেণ্ট উইদাউট এমেণ্ডমেণ্টছ দ্য প্ৰেচিডেণ্ট হেজ টু গিভ হিজ এচেণ্ট টু দ্য বিল গতিকে যদি পাৰ্লিয়ামেণ্টত আকৌ ৰিকনচিডাৰেশ্যনৰ কাৰণে প্ৰেচিডেণ্টে যেতিয়া বিলখন পঠাব তেতিয়া আকৌ যদি পাৰ্লিয়ামেণ্টত সেই বিলখন পাছ হয় কোনো ধৰণৰ এমেণ্ডমেণ্টৰ নোহোৱাকৈ কোনো ধৰণৰ এমেণ্ডমেণ্ট নকৰাকৈ তেতিয়াহ'লে সেই বিলখনক তেওঁ প্ৰেচিডেণ্টে পাৰ্মিশ্যন পাছত দিবই লাগিব তাৰপাছত আকৌ দিয়া আছে হি কেন প্ৰমলগেট অৰ্ডিনেঞ্চেছ when the parliament is not in session the ordinances must be approved by the parliament within 6 weeks from its reassembly he can also withdraw a ordinance at any time গতিকে তেওঁ কোনো ধৰণৰ অৰ্ডিনেঞ্চ তেওঁ এট এনি টাইম বা যিকোনো টাইমতে তেওঁ উইথড্ৰ কৰিব পাৰে
তাৰপিছত ইয়াত দিয়া আছে হি লেইজ দ্য ৰিপৰ্ট অফ কেগ UPSC ফাইনেন্স কমিশ্যন এটচেট্ৰা বিফৰ দ্য পাৰ্লিয়ামেণ্ট গতিকে পাৰ্লিয়ামেণ্টৰ আগত তেওঁ কেগৰ ৰিপৰ্ট গোটেই এনুৱেল ৰিপৰ্ট যিবিলাক ছাবমিট কৰে টু দ্য প্ৰেচিডেণ্ট আৰু প্ৰেচিডেণ্টে সেইবিলাক পাৰ্লিয়ামেণ্টৰ আগত প্ৰেজেণ্ট কৰে বা ৰিপ্ৰেজেণ্ট কৰে তাৰ কাম কাজৰ ওপৰত UPSCৰ কাম কাজ বা ফাইনেন্স কমিশ্যনৰ ক্ষেত্ৰত এই গোটেইবিলাকৰ যিবিলাক এনুৱেল ৰিপৰ্ট থাকে সেইবিলাক পাৰ্লিয়ামেণ্টত প্ৰস্তুত কৰে প্ৰেচিডেণ্টে তাৰপিছত দিয়া আছে ফাইনেন্সিয়েল পাৱাৰ বা ফাইনেন্সিয়েল ক্ষেত্ৰত কি পাৱাৰ থাকে প্ৰেচিডেণ্টৰ ইয়াত দিয়া আছে মানি বিলছ can be introduced in the parliament only with his prior recommendations. This is very very important from the exam perspective. আমাক সুধি দিব পাৰে যে money bill can be introduced in the parliament without prior permission বা without recommendations from the president. গতিকে এই ষ্টেটমেণ্টটো ৰং হৈ যাব আমি মনত ৰাখিব লাগিব যে মানি বিল কেৱল মাত্ৰ পাৰ্লিয়ামেণ্টত ইন্ট্ৰডিউচ কৰিব পাৰি যেতিয়া প্ৰেচিডেণ্টৰ prior recommendation বা permission থাকিব গতিকে this is very very important from the exam perspective তাৰপিছত ইয়াত দিয়া আছে no demand for a grant can be made except on his recommendations গতিকে যিকোনো ধৰণৰ গ্ৰেণ্ট প্ৰদান কৰিবলৈ হ'লে বা গ্ৰাণ্ট যিকোনো প্ৰদান কৰিবলৈ হ'লে প্ৰেচিডেণ্টৰ ৰিকমেণ্ডেশ্যন খুব বেছি জৰুৰী তাৰপিছত দিয়া আছে হি থ্ৰু হিজ representative present the annual financial statement before the parliament গতিকে তেওঁ annual financial statement যোনটো ইউনিয়ন বাজেট বুলি আমি জানো সেইটো তেওঁ ৰিপ্ৰেজেণ্টেটিভৰ থ্ৰু দি পাৰ্লিয়ামেণ্টত প্ৰস্তুত কৰে তাৰপিছত আকৌ দিয়া আছে হি কেন মেক এডভান্স আউট অফ দ্য কণ্টিজেঞ্চি ফাণ্ড অফ ইণ্ডিয়া to meet any unforeseen expenditure গতিকে যিকোনো ধৰণৰ আনৱান্টেড বা যিকোনো ধৰণৰ বা যোনটো আমি কল্পনা কৰিব নোৱাৰা জাগাত যদি কিছুমান খৰচ কৰিবলগীয়া হয় তেতিয়াহ'লে তেওঁ কণ্টিজেঞ্চি ফাণ্ড অফ ইণ্ডিয়াৰ পৰা তেওঁ ইউজ কৰিব পাৰে তাৰপিছত আকৌ দিয়া আছে হি কণ্টিনিউছ এ ফাইনেন্স কমিশ্যন আফটাৰ এভৰি 5 years টু ৰিকমেণ্ড এণ্ড ডিষ্ট্ৰিবিউশ্যন অফ ৰেভিনিউজ বিটুইন দ্য চেণ্টাৰ এণ্ড দ্য ষ্টেটছ গতিকে হি কনষ্টিটিউটছ বা তেওঁ এটা ফাইনেন্স কমিশ্যনৰ নিৰ্মাণ কৰে প্ৰত্যেক 5 বছৰৰ মূৰে মূৰে যাতে ষ্টেট আৰু ইউনিয়নৰ মাজত ৰেভিনিউৰ এটা প্ৰপাৰ ডিষ্ট্ৰিবিউশ্যন কৰিব পৰা যায় গতিকে এইখিনি আছিলে ফাইনেন্সিয়েল পাৱাৰ তাৰপাছত আছে আকৌ জুডিচিয়েল পাৱাৰ গতিকে তেওঁৰ জুডিচিয়েল পাৱাৰ কি থাকিব ইয়াত দিয়া আছে হি এপইণ্টছ দ্য চিফ জাষ্টিছ এণ্ড জাজেছ অফ দ্য সুপ্ৰিম কোৰ্ট এণ্ড হাই কোৰ্টছ গতিকে আমাক সুধি দিব পাৰে হাই কোৰ্ট আৰু সুপ্ৰিম কোৰ্টৰ জাজবিলাকক আৰু CJI যোনটো চিফ জাষ্টিছ অফ ইণ্ডিয়া তেওঁক কোনে এপইণ্ট কৰে তেতিয়াহ'লে আমি ক'ব লাগিব যে প্ৰেচিডেণ্টে এপইণ্ট কৰে তাৰপিছত আকৌ দিয়া আছে হি কেন চিক এডভাইচ ফ্ৰম দ্য সুপ্ৰিম কোৰ্ট অন এনি কুৱেশ্যন অফ ল অৰ ফেক্ট গতিকে প্ৰেচিডেণ্টে যিকোনো ধৰণৰ ল'ৰ ক্ষেত্ৰত বা যিকোনো ধৰণৰ কথাত এডভাইচ ল'ব পাৰে সুপ্ৰিম কোৰ্টৰ পৰা হাউএভাৰ দ্য এডভাইচ টেণ্ডাৰ্ড বাই দ্য সুপ্ৰিম কোৰ্ট ইজ নট বাইণ্ডিং অন দ্য প্ৰেচিডেণ্ট গতিকে সেই এডভাইচটো যোনটো সুপ্ৰিম কোৰ্টৰ পৰা প্ৰেচিডেণ্টক যোনটো এডভাইচ প্ৰদান কৰা হয় তেওঁ বিচাৰিলে সেই এডভাইচটো কিন্তু প্ৰেচিডেণ্টত বাইণ্ডিং নহয় বা তেওঁ মানিবই যে লাগিব এনেকুৱা ধৰণৰ কোনো ধৰণৰ বান্ধোন নাই তাৰপিছত দিয়া আছে ডিপ্ল'মেটিক পাৱাৰ্ছ গতিকে তেওঁৰ ডিপ্ল'মেটিক পাৱাৰ্ছ কি ইয়াত দিয়া আছে দ্য ইণ্টাৰনেশ্যনেল ট্ৰিটিজ এণ্ড এগ্ৰিমেণ্টছ আৰ নেগচিয়েটেড এণ্ড কনক্লুডেড অন বিহাফ অফ দ্য প্ৰেচিডেণ্ট গতিকে যিবিলাক আমাৰ ইণ্টাৰনেশ্যনেল ট্ৰিটি আমি চাইন কৰে ভাৰতবৰ্ষই বেলেগ এখন দেশৰ লগত যিবিলাক ট্ৰিটি চাইন কৰে যিবিলাক এগ্ৰিমেণ্ট চাইন কৰে বিজনেছ ডিলৰ ক্ষেত্ৰত বা বিভিন্ন ধৰণৰ ডিলৰ ক্ষেত্ৰত সেইটো নেগচিয়েটেড এণ্ড কনক্লুডেড অন বিহাফ অফ দ্য প্ৰেচিডেণ্ট গতিকে প্ৰেচিডেণ্টৰ বিহাফত সেই যিবিলাক ইণ্টাৰনেশ্যনেল ট্ৰিটি আছে সেইবিলাক চাইন কৰা হয় এইখিনি আছে তাৰ ডিপ্ল'মেটিক পাৱাৰ্ছ তাৰপিছত দিয়া আছে চেঞ্চ এণ্ড ৰিচিভছ ডিপ্ল'মেটছ লাইক এম্বেচেডাৰ হাই কমিশ্যনাৰ চেঞ্চ অন গতিকে বেলেগ দেশলৈকে আমাৰ যিবিলাক হাই কমিশ্যনাৰ বা এম্বেচেডাৰ যিবিলাক থাকে ফৰেইন ছাৰ্ভিচ থাকে সেই গোটেইবিলাকক প্ৰেচিডেণ্টে তেওঁ বেলেগ দেশলৈকে পঠায় আৰু বেলেগ দেশৰবিলাকক তেওঁ ৰিচিভ কৰে তাৰপিছত আকৌ দিয়া আছে মিলিটাৰী পাৱাৰ্ছ গতিকে মিলিটাৰী পাৱাৰ তেওঁৰ কি থাকে সুপ্ৰিম কমাণ্ডাৰ অফ ডিফেন্স ফ'ৰ্চেছ অফ ইণ্ডিয়া গতিকে দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট আমাক সুধি দিব পাৰে যে ডিফেন্স ফ'ৰ্চেছ অফ ইণ্ডিয়া বুলি ক'লে আমি আৰ্মি নেভি এয়াৰফ'ৰ্চ তিনিওটাৰে কথা কৈ আছোঁ গতিকে ডিফেন্স ফ'ৰ্চেছ অফ ইণ্ডিয়াৰ সুপ্ৰিম কমাণ্ডাৰ কোন তেতিয়াহ'লে আমি ক'ব লাগিব যে প্ৰেচিডেণ্ট তাৰপিছত দিয়া আছে এপইণ্টছ দ্য চিফ অফ দ্য আৰ্মি নেভি এণ্ড এয়াৰফ'ৰ্চ গতিকে আৰ্মি নেভি এয়াৰফ'ৰ্চৰ চিফবিলাকক বা হেড অফ দ্য আৰ্মি নেভি এয়াৰফ'ৰ্চক এপইণ্ট কৰে প্ৰেচিডেণ্টে তাৰপিছত দি আছে ডিক্লেয়াৰ্ছ ৱাৰ এণ্ড কনক্লুড পিছ গতিকে কোনো এখন দেশৰ লগত যুদ্ধ ঘোষণা কৰিবলৈ হ'লে প্ৰেচিডেণ্টে ঘোষণা কৰে আৰু পিছ কনক্লুডটো প্ৰেচিডেণ্টেই কৰে তাৰপিছত দিয়া আছে ছাবজেক্ট টু দ্য এপ্ৰুভেল অফ দ্য পাৰ্লিয়ামেণ্ট আৰু পাৰ্লিয়ামেণ্টৰ এপ্ৰুভেলৰ লগত তেওঁ এই কামবিলাক কৰে গতিকে তাৰপাছত দিয়া আছে ইমাৰ্জেঞ্চি পাৱাৰ দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ইমাৰ্জেঞ্চি পাৱাৰ কি থাকে প্ৰেচিডেণ্টৰ হাতত সেই কথাখিনি আমি জনাটো খুব বেছি দৰকাৰী ইয়াত দিয়া আছে দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া কেন প্ৰক্লেইম ইমাৰ্জেঞ্চি ইন 3 কণ্ডিশ্যনছ আফটাৰ গেটিং দ্য ৰিটাৰ্ণ ৰিকমেণ্ডেশ্যন অফ দ্য কেবিনেট গতিকে কেবিনেটৰ ৰিকমেণ্ডেশ্যনৰ থ্ৰু দি প্ৰেচিডেণ্টে 3টা কণ্ডিশ্যনত ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰিব পাৰে যোনটো ইণ্টাৰনেল এগ্ৰেশ্যন কনষ্টিটিউশ্যনেলৰ মেচিনাৰী যেতিয়া ফেইলিয়াৰ হ'ব তাৰপিছত আৰু যেতিয়া ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি আহিব
গতিকে আৰু আমাৰ ভাৰতবৰ্ষৰ বৰ্তমানলৈকে 3 টাইমছ ইমাৰ্জেঞ্চি ঘোষণা হৈ গৈছে আৰু কেতিয়া হৈছে দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট আমি জানিব লাগে তাৰপিছত আকৌ দিয়া আছে ইমাৰ্জেঞ্চি পাৱাৰৰ ক্ষেত্ৰত ইয়াত দিয়া ইনফৰমেশ্যনখিনি নেশ্যনেল ইমাৰ্জেঞ্চি কেতিয়া ঘোষণা কৰিব পাৰিব আণ্ডাৰ আৰ্টিকল 352 গতিকে এইকেইটা খুব বেছি ইম্পৰ্টেণ্ট আমাক সুধি দিব পাৰে যে নেশ্যনেল ইমাৰ্জেঞ্চি কামছ আণ্ডাৰ দ্য আৰ্টিকল 352 356 360 গতিকে আমি ক'ব লাগিব যে আণ্ডাৰ আৰ্টিকল 352 নেশ্যনেল ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰিব পাৰি আৰু নেশ্যনেল ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰা গ্ৰাউণ্ড হ'ল এৰাইজিং আউট অফ ৱাৰ গতিকে যেতিয়া যুদ্ধ ঘোষণা হয় এক্সটাৰ্নেল এগ্ৰেশ্যন অৰ আৰ্মড ৰেবেলিয়ন উইদিন দ্য কাণ্ট্ৰি যেতিয়া গৃহযুদ্ধ হ'ব বা বিভিন্ন ধৰণৰ সেনেকুৱা যুদ্ধৰ লগত সংগতি ৰখা এইবিলাক কাম কাজ হয় তেতিয়া আমি নেশ্যনেল ইমাৰ্জেঞ্চি ঘোষণা কৰিব পাৰোঁ আণ্ডাৰ আৰ্টিকল 352 তাৰপিছত দিয়া আছে কনষ্টিটিউচনেল ইমাৰ্জেঞ্চি আমি যোনটো প্ৰেচিডেণ্টছ ৰুল লগোৱা বুলি কওঁ প্ৰেচিডেণ্টছ ৰুল লাগে আণ্ডাৰ আৰ্টিকল 356 গতিকে যেতিয়া এখন ৰাজ্যত কনষ্টিটিউচনেল মেচিনাৰীটো ফেইল হয় তেতিয়া সেই ষ্টেটখনত আমাৰ যোনটো প্ৰেচিডেণ্টছ ৰুল সেইটো ইম্প'জ কৰা হয় ইয়াত দিয়া আছে কনষ্টিটিউচনেল ইমাৰ্জেঞ্চি আণ্ডাৰ আৰ্টিকল 356 arising out of the failure of the constitutional machinery in the states it is also known as the president's rule গতিকে প্ৰেচিডেণ্ট ৰুল আমি আণ্ডাৰ আৰ্টিকল কিমানৰ ওপৰত লগাওঁ আণ্ডাৰ আৰ্টিকল 356 দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট আৰু আমি নিউজত প্ৰায়ে প্ৰেচিডেণ্টছ ৰুলৰ কথা আমি প্ৰায়ে শুনি থাকোঁ গতিকে এই কথাটো খুব বেছি ইম্পৰ্টেণ্ট হৈ যায় প্ৰেচিডেণ্ট ৰুল আণ্ডাৰ আৰ্টিকল কিমানৰ আণ্ডাৰত লগাব পাৰি আণ্ডাৰ আৰ্টিকল 356 তাৰপিছত দিয়া আছে ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি কেতিয়া ঘোষণা কৰা হয় আণ্ডাৰ আৰ্টিকল 360 দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট আমাক সুধি দিব পাৰে যে ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি কোনটো আৰ্টিকলৰ আণ্ডাৰত ঘোষণা কৰিব পাৰি আণ্ডাৰ আৰ্টিকল 360 আৰু তাৰ ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি ঘোষণা কৰা গ্ৰাউণ্ড কি এৰাইজিং আউট অফ দ্য থ্ৰেট টু ফাইনেন্সিয়েল ষ্টেবিলিটি অৰ ক্ৰেডিট অফ ইণ্ডিয়া গতিকে ভাৰতবৰ্ষৰ অৰ্থনীতিৰ ক্ষেত্ৰত যেতিয়া ইমাৰ্জেঞ্চি ঘোষণা কৰিব তাৰ গ্ৰাউণ্ডটো হ'ল আণ্ডাৰ আৰ্টিকল 360 আৰু আৰ্টিকল নাম্বাৰটো হ'ল 360 দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট তাৰপিছত দিয়া আছে ইমাৰ্জেঞ্চি ডিক্লেয়াৰ্ড ইন ইণ্ডিয়া এই কথাটো খুব বেছি ইম্পৰ্টেণ্ট এক্সামৰ বাবে আমাক সুধি দিব পাৰে যে ভাৰতবৰ্ষত ইমাৰ্জেঞ্চি কিমান টাইম বৰ্তমানলৈকে ঘোষণা কৰা হৈছে 3 টাইমছ আৰু কেতিয়া ঘোষণা কৰা হৈছে 1962 1971 আৰু 1975 1975ক আমি ইমাৰ্জেঞ্চি ইন্দিৰা গান্ধীৰ দ্বাৰা ডিক্লেয়াৰ হোৱা ইমাৰ্জেঞ্চি খুব বেছি নিউজত থাকে দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট আণ্ডাৰ আৰ্টিকল যোনটো 1962 যোনটো ঘোষণা কৰা হৈছিলে এগ্ৰেশ্যন চাইনিজ এগ্ৰেশ্যন বা যোনটো ইণ্ডো চাইনা ৱাৰ সেইটোৰ কাৰণে ঘোষণা কৰা হৈছিলে আৰু এইটো আমাৰ নেশ্যনেল ইমাৰ্জেঞ্চি যোনটো এক্সটাৰ্নেল এগ্ৰেশ্যনৰ ক্ষেত্ৰত ঘোষণা কৰা হৈছিলে আৰু সেইটো আণ্ডাৰ আৰ্টিকল 352ৰ ক্ষেত্ৰত ঘোষণা কৰা হৈছিলে তাৰপিছত দিয়া আছে ইন 1971 ডিউ টু ইণ্ডো পাক ৱাৰ গতিকে ইণ্ডিয়া পাকিস্তান ৱাৰৰ ক্ষেত্ৰত ঘোষণা কৰা হৈছিলে সেইটো নেশ্যনেল ইমাৰ্জেঞ্চি আছিলে আণ্ডাৰ আৰ্টিকল 352 তাৰপিছত দিয়া আছে ইন 1975 অন গ্ৰাউণ্ডছ অফ ইণ্টাৰনেল ডিষ্টাৰবেঞ্চেছৰ ক্ষেত্ৰত 1975ত ইমাৰ্জেঞ্চি ঘোষণা কৰা হৈছিলে আমি মনত ৰাখিব লাগিব যে বৰ্তমানলৈকে ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি আমাৰ ভাৰতবৰ্ষত কেতিয়াও ঘোষণা হোৱা নাই নেশ্যনেল ইমাৰ্জেঞ্চি আমাৰ 3 টাইমছ ঘোষণা হৈছে আৰু প্ৰেচিডেণ্টছ ৰুল আমি বহুত কেইখন ষ্টেটত প্ৰেচিডেণ্ট ৰুল ইতিমধ্যে বৰ্তমানো চলি আছে আমি ভালদৰে জানো তাৰপিছত দিয়া আছে ভেটো পাৱাৰ এণ্ড টাইপছ অফ ভেটো গতিকে প্ৰেচিডেণ্টৰ ভেটো পাৱাৰ কেইটা আমি এই ক্ৰমতে এবাৰ চাই লওঁ ইয়াত দিয়া আছে প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ইজ ভেষ্টেড উইথ 3 ভেটো এবছলিউট ভেটো ছাছপেনচিভ ভেটো এণ্ড পকেট ভেটো ইয়াত দিয়া আছে দেয়াৰ ইজ ন' কোৱালিফাইজ ভেটো ইন দ্য কেছ অফ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া গতিকে প্ৰেচিডেণ্ট অফ ইণ্ডিয়াৰ ক্ষেত্ৰত কোনো ধৰণৰ কোৱালিফাইজ ভেটো নাই ইয়াত দিয়া আছে এবছলিউট ভেটো কি উইথ হোল্ডিং অফ এচেণ্ট টু দ্য বিল পাছড বাই দ্য লেজিছলেচাৰ গতিকে যোনটো তেওঁ পাৰ্মিশ্যন নিদিবৰ কাৰণে বা পাৰ্মিশ্যন নিদিওঁ বুলি তেওঁ ঘোষণা কৰিব পাৰে এবছলিউট ভেটোৰ দ্বাৰা কোৱালিফাইড ভেটো চেণ্ডিং বেক অফ বিল হুইচ কেন বি অভাৰৰাইড বাই দ্য লেজিছলেচাৰ উইথ এ হায়াৰ মেজৰিটি গতিকে তেওঁ কোৱালিফাইড ভেটোৰ দ্বাৰা তেওঁ এখন বিল তেওঁ পাৰ্লিয়ামেণ্টৰলৈকে বা লেজিছলেটিভ কাউঞ্চিললৈকে তেওঁ আকৌ বেক পঠাব পাৰে আৰু সেই লেজিছলেটিভ কাউঞ্চিলে আকৌ সেই বিলখন মেজৰিটিৰ দ্বাৰা পাছ কৰি প্ৰেচিডেণ্টক আকৌ উল্টা পঠাব পাৰে পাৰ্মিশ্যনৰ কাৰণে তাৰপিছত দিয়া আছে ছাছপেনচিভ ভেটো চেণ্ডিং বেক অফ এ বিল হুইচ কেন বি অভাৰচাইডেড বাই দ্য লেজিছলেচাৰ উইথ এন অৰ্ডিনাৰী মেজৰিটি গতিকে মেজৰিটিৰ ক্ষেত্ৰত এই ছাছপেনচিভ ভেটো প্ৰয়োগ কৰিব পাৰে প্ৰেচিডেণ্টে তাৰপিছত দিয়া আছে পকেট ভেটো গতিকে যদি কোনো এখন বিল প্ৰেচিডেণ্টৰ হাতলৈকে যাওঁ আৰু সেই প্ৰেচিডেণ্টে যদি ভাবে এই বিলখনৰ ক্ষেত্ৰত কোনো ধৰণৰ একশ্যন নলওঁ বুলি তেতিয়াহ'লে তেওঁ পকেট ভেটৰ এপ্লাই কৰে পকেট ভেটো মানে কি তেওঁ সেই বিলখনৰ ওপৰত কোনো ধৰণৰ একশ্যন নলয় ইয়াত দিয়া আছে টেকিং ন' একশ্যন অন দ্য বিল পাছড বাই দ্য লেজিছলেচাৰ ইট ৱাজ ইউজড ইন 1986 ইন দ্য পোষ্টেল বিল বাই দ্য প্ৰেচিডেণ্ট অফ ডেট টাইম জ্ঞানী জৈল সিং গতিকে এইকেইটা আছিলে আমাৰ ভেটো পাৱাৰ তাৰপিছত দিয়া আছে পজিশ্যন অফ দ্য ইণ্ডিয়ান প্ৰেচিডেণ্ট বুলি ক'লে তেওঁৰ স্থান কি
ইয়াত দিয়া আছে দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া হেজ প্ৰভাইডেড ফৰ এ পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট। গতিকে আমাৰ ভাৰতবৰ্ষত আমি জানো পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট আছে, য'ত আপাৰ হাউচ আৰু লোৱাৰ হাউচ আমি দুটা হাউচ পাব পাৰোঁ। তাৰপিছত দিয়া আছে এণ্ড দ্য প্ৰেচিডেণ্ট হেজ বিন মেড অনলি এ নমিনেল এক্সিকিউটিভ। গতিকে প্ৰেচিডেণ্ট আমি ভাৰতবৰ্ষত জানো যে তেওঁ নমিনেল এক্সিকিউটিভ, আৰু ৰিয়েল এক্সিকিউটিভ কোন? ৰিয়েল এক্সিকিউটিভ আমি প্ৰাইম মিনিষ্টাৰ বুলি ক'ব পাৰোঁ বা কাউন্সিল অফ মিনিষ্টাৰ্ছ বুলি আমি কওঁ। ইয়াত দিয়া আছে দ্য ৰিয়েল এক্সিকিউটিভ বিং দ্য কাউন্সিল অফ মিনিষ্টাৰ্ছ হেডেড বাই দ্য প্ৰাইম মিনিষ্টাৰ। গতিকে এইখিনি আছিলে আমাৰ প্ৰেচিডেণ্টৰ ক্ষেত্ৰত আমি দুটা ভিডিঅ'ৰ কভাৰ কৰি ল'লোঁ। প্ৰেচিডেণ্টৰ ইলেকশ্যন কেনেধৰণে হয়, প্ৰেচিডেণ্টৰ ইলেকশ্যন কেনেধৰণে হয়, তেওঁৰ কোৱালিফিকেশ্যন কি লাগে এজন প্ৰেচিডেণ্ট হ'বলৈ, তেওঁৰ ইলেকশ্যন কেনেধৰণে হয়, তাৰপাছত তেওঁ কেনেধৰণে ইম্পিচমেণ্ট কৰিব পাৰি বা সেই পদটোৰ পৰা কেনেধৰণে গুচাব পাৰি, তাৰপাছত তাৰ বিভিন্ন ধৰণৰ পাৱাৰবিলাক এক্সিকিউটিভ পাৱাৰ চালোঁ, লেজিছলেটিভ পাৱাৰ, ফাইনেন্সিয়েল পাৱাৰ চালোঁ, তাৰপাছত আকৌ জুডিচিয়েল পাৱাৰ চালোঁ, ডিপ্ল'মেটিক পাৱাৰ চালোঁ, মিলিটাৰী পাৱাৰ চালোঁ, ইমাৰ্জেঞ্চি পাৱাৰ চালোঁ, ভেটো পাৱাৰ চালোঁ। গতিকে এই গোটেই পাৱাৰবিলাক তেওঁৰ আমি ইতিমধ্যে আলোচনা কৰিলোঁ, আৰু আমি চাইছিলোঁ যে তেওঁ কি ধৰণে প্ৰেচিডেণ্টৰ পদটো খালী হ'ব পাৰে, আৰু কেনেধৰণে তেওঁৰ ইলেকশ্যন কণ্ডাক্ট কৰা হয়, বা কি গ্ৰাউণ্ডত তেওঁক সেই পদটোৰ পৰা গুচাব পাৰি। এই গোটেই কথাবিলাক আমি দুটা পাৰ্টত আলোচনা কৰিলোঁ। গতিকে যদি ভিডিঅ'টো ইনফৰ্মেটিভ আছিলে তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ জনালোঁ, আৰু আগলৈকেও ভিডিঅ'বিলাক চাবলৈ অনুৰোধ জনালোঁ। গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। থেংকছ ফৰ ৱাচিং। নমস্কাৰ বন্ধুসকল, আমি আলোচনা কৰি আছোঁ ইণ্ডিয়ান পলিটি পইণ্ট ৱাইজ, যাতে আমি ইণ্ডিয়ান পলিটিৰ প্ৰত্যেকটো ইম্পৰ্টেণ্ট ছাবজেক্ট বা টপিক আমি যাতে পাৰ্ট বাই পাৰ্ট ভালদৰে আলোচনা কৰিব পাৰোঁ। গতিকে আজিৰ এই পাৰ্টটোৰ আমাৰ বিষয়বস্তু হৈছে স্পীকাৰ অফ লোকসভা। গতিকে আমি লোকসভাৰ স্পীকাৰৰ কি পাৱাৰ থাকে, বা লোকসভাৰ স্পীকাৰ কেনেধৰণে নিৰ্বাচিত কৰা হয়, তেওঁৰ পদটো কেনেধৰণে খালী হ'ব পাৰে, গতিকে তেওঁৰ ফাংচন কি, পাৱাৰ কি আৰু তেওঁৰ ৰোল কি থাকে, এই গোটেই কথাখিনি আমি আলোচনা কৰিম। তাৰ লগতে আমি চাম ডিপুটি স্পীকাৰ আৰু চেয়াৰমেন অফ ৰাজ্যসভা আৰু ডিপুটি চেয়াৰমেন। গতিকে এই গোটেই কথাখিনি আমি এই পাৰ্টটোত আজি আলোচনা কৰিম। গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। গতিকে ইয়াত আমি হেডিং দেখিবলৈ পাই আছোঁ স্পীকাৰ অফ লোকসভা আৰ্টিকল 93। গতিকে সংবিধানৰ, আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনৰ বা কনষ্টিটিউশ্যন অফ দ্য ইণ্ডিয়াৰ আৰ্টিকল 93-এ স্পীকাৰ অফ লোকসভাৰ যোনটো অফিচ সেইটো এড্ৰেছ কৰে, আৰু তাৰ বিভিন্ন ধৰণৰ প্ৰভিজনবিলাক উল্লেখ কৰে। গতিকে ইয়াত দিয়া ইনফৰ্মেশ্যনখিনি ইয়াত দিয়া আছে, হি অৰ চি ইজ ইলেক্টেড বাই লোকসভা ফ্ৰম এমংছ ইটছ মেম্বাৰ্ছ। গতিকে এই লোকসভাৰ মেম্বাৰসকলৰ মাজৰ পৰা এজন স্পীকাৰ নিৰ্বাচিত কৰা হয় এজ চুন এজ আফটাৰ দ্য ফাৰ্ষ্ট মিটিং। গতিকে প্ৰথম মিটিংখনৰ লগেই বা প্ৰথম মিটিংখনৰ পাছতে লোকসভাৰ মেম্বাৰবিলাকৰ মাজৰে পৰা এজন লোকসভাৰ স্পীকাৰ হিচাপে নিৰ্বাচিত কৰা হয়। গতিকে আমাক 1 নম্বৰী কুৱেশ্যন দি দিব পাৰে যে লোকসভাৰ স্পীকাৰজন ক'ৰ পৰা চিলেক্ট কৰা হয়। আমাক অপশ্যনত দি দিব পাৰে যে ৰাজ্যসভাৰ পৰা বা ষ্টেট লেজিছলেটিভৰ পৰা। গতিকে এনেধৰণে আমাক অপশ্যন দি দিব, তেতিয়াহ'লে আমি ক'ব লাগিব যে এমং দ্য লোকসভা মেম্বাৰ। গতিকে লোকসভাৰ মেম্বাৰবিলাকৰ মাজৰ পৰাই লোকসভাৰ স্পীকাৰজনক নিৰ্বাচিত কৰা হয়। তাৰপাছত দিয়া আছে দ্য ডেট অফ ইলেকশ্যন ইজ ফিক্সড বাই দ্য প্ৰেচিডেণ্ট। গতিকে লোকসভাৰ স্পীকাৰৰ বাবে ইলেকশ্যনৰ ডেটটো ফিক্স কৰা হয় প্ৰেচিডেণ্টৰ দ্বাৰা। ইউজুৱেলি দ্য স্পীকাৰ ৰিমেইনছ ইন হিজ অফিচ ডিউৰিং দ্য লাইফ অফ দ্য লোকসভা। গতিকে লোকসভাৰ টাৰ্ম আমি জানো 5 বছৰ। গতিকে 5 বছৰলৈকে লোকসভাৰ প্ৰেচিডেণ্টে বা লোকসভাৰ যোনটো স্পীকাৰ থাকে তেওঁ নিজৰ কাৰ্যভাৰ গ্ৰহণ কৰে। ইউজুৱেলি বা যোনটো নৰ্মেল কণ্ডিশ্যনত তেওঁ লোকসভাৰ কাৰ্যকাল থকালৈকে তেওঁ নিজৰ ৰোলটো প্লে কৰে বা তেওঁ নিজৰ অফিচটো তেওঁ হেণ্ডেল কৰে। তাৰপাছত দিয়া আছে হি অৰ চি ভেকেটছ অফিচ আৰ্লিয়াৰ ইন এনি অফ দ্য ফলোইং কেছেছ। গতিকে তেওঁ যোনটো 5 বছৰ টাৰ্মৰ কাৰণে তেওঁ নিজৰ অফিচটো হেণ্ডেল কৰে, গতিকে তাৰ আগত এই পদটো খালী হ'ব পাৰে এই কণ্ডিশ্যনকেইটাত। গতিকে তলত কণ্ডিশ্যনকেইটা দিয়া আছে যে কোনটো কণ্ডিশ্যনত আমাৰ স্পীকাৰ অফ লোকসভাৰ পদটো খালী হ'ব পাৰে। নম্বৰত ইয়াত দিয়া আছে ইফ হি অৰ চি চিজেছ টু বি মেম্বাৰ অফ দ্য লোকসভা। গতিকে তেওঁক যদি মেম্বাৰ অফ দ্য লোকসভা হোৱাৰ পৰা তেওঁক যদি বাতিল কৰি দিয়া হয়, তেতিয়াহ'লে তেওঁ সেই স্পীকাৰৰ পদটোৰ পৰা বাতিল কৰা হয় বা সেই স্পীকাৰৰ পদটো খালী হ'ব পাৰে। বা বি নম্বৰ হিচাপে দিয়া আছে ইফ হি অৰ চি ৰিজাইনছ বাই ৰাইটিং টু দ্য ডিপুটি স্পীকাৰ। গতিকে তেওঁ যদি ডিপুটি স্পীকাৰক নিজৰ ৰেজিগনেশ্যন লেটাৰ তেওঁ ছাবমিট কৰে, তেতিয়াহ'লেও সেই পদটো খালী হ'ব পাৰে। গতিকে ইয়াৰ পৰা আমি এটা 1 নম্বৰী কুৱেশ্যন আমাক দি দিব পাৰে যে স্পীকাৰ অফ লোকসভাই নিজৰ ৰেজিগনেশ্যন লেটাৰখন কাক ছাবমিট কৰে, তেতিয়াহ'লে আমাক অপশ্যন দি দিব প্ৰেচিডেণ্টক বা গভৰ্ণৰক বা ভাইচ প্ৰেচিডেণ্টক। এনেধৰণে আমাক অপশ্যন দি দিব পাৰে, আৰু অপশ্যনত থাকিব তেতিয়া ডিপুটি স্পীকাৰ। গতিকে ডিপুটি স্পীকাৰ অফ লোকসভাক তেওঁ নিজৰ ৰেজিগনেশ্যন লেটাৰখন
তেওঁ সাবমিট কৰে গতিকে এই কথাটো খুব বেছি মনত ৰাখিবলগীয়া সি নম্বৰত আছে ইফ হি অৰ সি ইজ ৰিমুভড বাই এ ৰেজুলেশ্যন পাছড বাই এ মেজৰিটি অফ অল দ্য মেম্বাৰ্ছ অফ দ্য লোকসভা গতিকে যদি লোকসভাৰ মেম্বাৰৰ মেজৰিটি পাৰ্চনে পাছ কৰে এখন ৰেজুলেশ্যন তেওঁক সেই পদটোৰ পৰা ৰিমুভ কৰাৰ কাৰণে তেতিয়াহ'লেও সেই পদটো খালী হ'ব পাৰে ইয়াত দিয়া আছে such a resolution can be moved only after giving 14 days advance notice গতিকে এই কথাটো খুব বেছি মন কৰিবলগীয়া যে লোকসভাৰ স্পীকাৰৰ এগেইনষ্টত এখন ৰেজুলেশ্যন পাছ কৰাৰ বাবে 14 days এডভান্স এখন নটিচ দিব লাগিব গতিকে এই নিয়মটো খুব বেছি ইম্পৰ্টেণ্ট আমি মনত ৰাখিবলগীয়া তাৰপাছত দিয়া আছে আণ্ডাৰ ৰেজুলেশ্যন অফ ৰিমুভেল দ্য স্পীকাৰ কেনট প্ৰিচাইড এট দ্য চিটিং অফ দ্য হাউচ গতিকে ৰেজুলেশ্যন যেতিয়া ৰিমুভ কৰাৰ বাবে যেতিয়া ৰেজুলেশ্যনখন পাছ কৰাৰ বাবে প্ৰচিডিংছ হৈ থাকিব তেতিয়াহ'লে সেই প্ৰচেছটো তেওঁ নিজে লোকসভাৰ স্পীকাৰ হিচাপে বা লোকসভাৰ যিখিনি কাৰ্যভাৰ থাকে সেইখিনি তেওঁ চলাব নোৱাৰিব তাৰপিছত দিয়া আছে whenever the Lok Sabha is dissolved the speaker does not vacate his office and continues till the newly elected Lok Sabha meets গতিকে যেতিয়া লোকসভা এখন ডিজলভ হৈ যায় গতিকে লোকসভা ডিজলভ হৈ যোৱাৰ লগে লগে কিন্তু লোকসভাৰ স্পীকাৰৰ পদটো ৰিমেইন থাকে বা তেওঁ সেই স্পীকাৰৰ পদটোত তেওঁ কাৰ্যভাৰ গ্ৰহণ কৰি থাকে যেতিয়ালৈকে এখন নতুন লোকসভাৰ প্ৰস্তুত নহয় বা নতুন লোকসভা এখন নিৰ্বাচিত কৰি সেই হাউচ অফ পিপললৈকে নাহে গতিকে এইখিনি আছিলে লোকসভাৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ ইনফৰমেশ্যন গতিকে ইয়াৰ ইম্পৰ্টেণ্ট আছিলে যে প্ৰথম মিটিংখনৰ পাছতে লোকসভাৰ যোনটো স্পীকাৰ আছে তেওঁক নিৰ্বাচিত কৰা হয় লোকসভাৰ মেম্বাৰবিলাকৰ মাজৰে পৰাই তাৰপিছত লোকসভাৰ মেম্বাৰে বা লোকসভাৰ যিখিনি যোনজন লোকসভাৰ স্পীকাৰ থাকে তেওঁক ৰিমুভ কৰাৰ বাবে যোনটো ৰেজুলেশ্যন পাছ কৰিব লাগে সেইটো মেজৰিটিৰ দ্বাৰা পাছ হ'ব লাগিব আৰু তেওঁক ৰিমুভ কৰাৰ কাৰণে যোনখন ৰেজুলেশ্যন পাছ কৰিব তাৰ এডভান্স 14 days এডভান্স এখন নটিচ দিব লাগিব তাৰপাছত দিয়া আছে ৰোল পাৱাৰ এণ্ড ফাংচনছ অফ দ্য স্পীকাৰ গতিকে ইয়াত লোকসভাৰ স্পীকাৰৰ কথা কোৱা হৈছে ইয়াত দিয়া আছে হি is the principal spokesperson of the house গতিকে এই লোকসভা হাউচটোৰ তেওঁক এজন প্ৰিন্সিপাল স্পোকসপাৰ্চন বুলি কোৱা হৈছে এণ্ড হিজ ডিচিশ্যন ইন অল পাৰ্লিয়ামেণ্টাৰী মেটাৰ ইজ ফাইনেল গতিকে যিমান পাৰ্লিয়ামেণ্টাৰী মেটাৰ আছে তাত যোনটো ফাইনেল ডিচিশ্যন থাকে সেইটো লোকসভাৰ স্পীকাৰে প্ৰদান কৰে আৰু ইতিমধ্যে আমি আলোচনা কৰিছিলোঁ যে এখন বিল মানি বিল হয়নে নহয় সেইটো কেৱল মাত্ৰ লোকসভাৰ স্পীকাৰেহে নিৰ্ধাৰণ কৰিব পাৰে ইয়াত দিয়া আছে হি মেইনটেইনছ অৰ্ডাৰ্ছ এণ্ড ডেকোৰাম ইন দ্য হাউচ ফৰ কণ্ডাক্টিং ইটছ বিজনেছ গতিকে যিবিলাক প্ৰচিডিং থাকে বা যিবিলাক কাৰ্যসূচী থাকে সেই গোটেইবিলাক কৰাৰ কাৰণে যাতে এটা প্ৰপাৰ বিহেভিয়াৰ মানুহবিলাকে মেইনটেইন কৰি থাকে আৰু যাতে সকলোবিলাক ইন অৰ্ডাৰ বা এটা ছিকুৱেঞ্চত যাতে ভালদৰে চলাচল কৰিব পাৰে কাম কাজবিলাক সেই কথাবিলাক মন কৰে লোকসভাৰ স্পীকাৰে তাৰপাছত আকৌ দিয়া আছে হি এডজৰ্নছ দ্য হাউচ টু ছাছপেণ্ড দ্য মিটিং ইন দ্য এবচেঞ্চ অফ কোৱাৰাম গতিকে তেওঁ যদি সেই মানুহবিলাকে যদি তেওঁলোকে এটা ডিচেণ্ট এটা বিহেভিয়াৰ তেওঁলোকে মেইনটেইন কৰি নাথাকে তেতিয়াহ'লে তেওঁ এই লোকসভাৰ প্ৰচিডিংবিলাক তেওঁ ছাছপেণ্ড কৰি দিব পাৰে বা লোকসভাৰ যোনখন চিটিং থাকে সেইখন তেওঁ ছাছপেণ্ড কৰি দিব পৰা তেওঁৰ ক্ষমতা থাকে ইয়াত দিয়া আছে হি ডাজ নট ভোট ইন দ্য ফাৰ্ষ্ট ইনষ্টেঞ্চ গতিকে তেওঁ প্ৰথমতে কোনো ধৰণৰ সাধাৰণতে তেওঁ ভোট নকৰে বাট হি কেন এক্সাৰচাইজ এ কাষ্টিং ভোট ইন কেছ অফ এ টাই গতিকে যদি 50-50 মেম্বাৰে এখন ৰেজুলেশ্যনক লৈ ভোট কৰে আৰু সেই ৰেজুলেশ্যনখনৰ ক্ষেত্ৰত কোনো এটা সিদ্ধান্তত উপনীত হ'ব নোৱাৰে তেতিয়াহ'লে ফাইনেলি গৈ শেষত স্পীকাৰ অফ দ্য লোকসভাই সেই ৰেজুলেশ্যনখনত ভোটদান কৰে কিন্তু জেনেৰেলি তেওঁ সেই ৰেজুলেশ্যনখনত ভোটদান নকৰে ইন কেছ অফ টাই গতিকে যেতিয়া 50-50 ভোটদান হ'ব এখন ৰেজুলেশ্যনত আৰু কোনো এটা সিদ্ধান্তত উপনীত হ'ব নোৱাৰিব তেতিয়াহে লোকসভাৰ স্পীকাৰে ভোটদান প্ৰদান কৰে তাৰপিছত দিয়া আছে হি প্ৰিচাইডছ অভাৰ এ জইণ্ট চিটিং অফ টু হাউচেছ অফ দ্য পাৰ্লিয়ামেণ্ট গতিকে ইতিমধ্যে আমি চাইছিলোঁ যে এখন জইণ্ট চিটিং যেতিয়া অৰ্গেনাইজ কৰা হয় এই জইণ্ট চিটিঙৰ ডিটেইলড আমি এটা ভিডিঅ'ত আলোচনা কৰিছোঁ গতিকে আপোনালোকে চাই ল'ব পাৰে গতিকে যেতিয়া এখন জইণ্ট চিটিং অৰ্গেনাইজ কৰা হয় সেই জইণ্ট চিটিংখন কেৱল মাত্ৰ চলাই নিয়াৰ দায়িত্ব লোকসভাৰ স্পীকাৰৰহে থাকে ৰাজ্যসভাৰ স্পীকাৰে এই জইণ্ট চিটিংখন চলোৱাৰ অধিকাৰ নাথাকে অধিকাৰটো থাকে কেৱল মাত্ৰ লোকসভাৰ স্পীকাৰৰহে তাৰপিছত দিয়া আছে ইয়াত দিয়া আছে হি কেন এলাউ এ চিক্ৰেট চিটিং অফ দ্য হাউচ গতিকে সেই পাৰ্লিয়ামেণ্টত তেওঁ এখন চিক্ৰেট চিটিং অৰ্গেনাইজ কৰিব পাৰে যিকোনো তেওঁৰ বিষয়বস্তুৰ লগত সংগতি ৰাখি তাৰপাছত দিয়া আছে হি চাৰ্টিফাইজ এ বিল এজ মানি বিল এণ্ড হিজ ডিচিশ্যন কেনট বি চেলেঞ্জ গতিকে তেওঁ এখন বিল মানি বিল হয় নে নহয় সেই কথাটো কেৱল মাত্ৰ নিৰ্ধাৰণ কৰিব পাৰে স্পীকাৰ অফ লোকসভাই আৰু
তেওঁৰ সেই ডিচিশ্যনটো ক'তো চেলেঞ্জ কৰিব নোৱাৰিব কোনো মেম্বাৰে। নেক্সট আছে হি এপইণ্টছ দ্য চেয়াৰমেন অফ দ্য পাৰ্লিয়ামেণ্টাৰী কমিটিজ অফ লোকসভা। গতিকে লোকসভাত যিমানবিলাক পাৰ্লিয়ামেণ্টাৰী কমিটি থাকে তাৰ চেয়াৰমেনবিলাকক তেওঁ লোকসভাৰ স্পীকাৰজনে এপইণ্ট কৰে। ইয়াত দিয়া আছে দ্য স্পীকাৰ এক্স অফিচিয়েল চেয়াৰমেন অফ দ্য ইণ্ডিয়ান পাৰ্লিয়ামেণ্টাৰী গ্ৰুপ অফ দ্য ইণ্টাৰ পাৰ্লিয়ামেণ্টাৰী ইউনিয়ন। গতিকে ইণ্টাৰ পাৰ্লিয়ামেণ্টাৰী ইউনিয়নৰ যোনটো আমাৰ ইণ্ডিয়ান পাৰ্লিয়ামেণ্টাৰী গ্ৰুপ থাকে তেওঁ এক্স অফিচিয়েল চেয়াৰমেন হিচাপে স্পীকাৰ অফ দ্য লোকসভাই কাৰ্যভাৰ গ্ৰহণ কৰে। তাৰপাছত দিয়া আছে ডিপুটি স্পীকাৰ। গতিকে ডিপুটি স্পীকাৰৰ কাম কাজ কি? ইয়াত দিয়া আছে হোৱাইল দ্য অফিচ অফ দ্য স্পীকাৰ ইজ ভেকেণ্ট ডিউ টু এনি ৰিজন দ্য ডিপুটি স্পীকাৰ প্ৰিচাইডছ। গতিকে যদি লোকসভাৰ স্পীকাৰ অনুপস্থিত থাকে বা বিভিন্ন কাৰণত তেওঁ যদি অনুপস্থিত থাকিবলগীয়া হয় তেতিয়াহ'লে সেই তেওঁৰ দায়িত্বভাৰ গ্ৰহণ কৰে ডিপুটি স্পীকাৰে। আকৌ দিয়া আছে চেয়াৰমেন অফ ৰাজ্যসভা। গতিকে আমি লোকসভাৰ কথা ইতিমধ্যে আলোচনা কৰিলোঁ আৰু বৰ্তমান আমি ৰাজ্যসভাৰ কথা পাতি আছোঁ, যোনটো আমি আপাৰ হাউচ বুলি কওঁ। ইয়াত দিয়া আছে চেয়াৰমেন অফ ৰাজ্যসভা দ্য ভাইচ প্ৰেচিডেণ্ট ইজ দ্য এক্স অফিচিয়েল চেয়াৰমেন অফ ৰাজ্যসভা। গতিকে ৰাজ্যসভাৰ এক্স অফিচিয়েল চেয়াৰমেন বা যোনটো স্প'ক্স পাৰ্চন বুলি কওঁ আমি তেওঁ হ'ল ভাইচ প্ৰেচিডেণ্ট। গতিকে এই কথাটো মনত ৰাখিব লাগিব যে ৰাজ্যসভাৰ স্প'ক্স পাৰ্চন কোন? ভাইচ প্ৰেচিডেণ্ট। তাৰপিছত দিয়া আছে এজ এ প্ৰিচাইডিং অফিচাৰ দ্য পাৱাৰ এণ্ড ফাংচনছ অফ দ্য চেয়াৰমেন অফ ৰাজ্যসভা আৰ চিমিলাৰ টু দ'জ অফ এ স্পীকাৰ অফ লোকসভা। গতিকে স্পীকাৰ অফ লোকসভাৰ যিখিনি পাৱাৰ থাকে সেইখিনি পাৱাৰে চেয়াৰমেন অফ ৰাজ্যসভাৰো থাকে ইন টাৰ্মছ অফ ৰাজ্যসভা। গতিকে ৰাজ্যসভাৰ পৰিপ্ৰেক্ষিতত ৰাজ্যসভাৰ কাম কাজবিলাকৰ ওপৰত সংগতি ৰাখি যিখিনি পাৱাৰ লোকসভাৰ স্পীকাৰজনৰ থাকে লোকসভাৰ কাম কাজবিলাকৰ ওপৰত, সেই একেই পাৱাৰখিনি ৰাজ্যসভাৰ চেয়াৰমেনৰ থাকে ৰাজ্যসভাৰ কাম কাজবিলাকৰ ওপৰত। নেক্সট আছে ডিপুটি চেয়াৰমেন। গতিকে ৰাজ্যসভাত আমি জানো এটা থাকিল চেয়াৰমেন আৰু তাৰপাছত থাকিব ডিপুটি চেয়াৰমেন। গতিকে চেয়াৰমেনজন আছিলে ভাইচ প্ৰেচিডেণ্ট। ইয়াত দিয়া আছে ইলেক্টেড বাই ৰাজ্যসভা ইটছেল্ফ ফ্ৰম এমং ইটছ মেম্বাৰ্ছ। গতিকে ৰাজ্যসভাৰ মেম্বাৰবিলাকৰ পৰা এজন ডিপুটি চেয়াৰমেন ইলেক্ট কৰা হয়। তাৰপিছত দিয়া আছে ডিপুটি চেয়াৰমেন ইজ নট ছাবঅৰ্ডিনেট টু দ্য চেয়াৰমেন। গতিকে ডিপুটি চেয়াৰমেনজন ছাবঅৰ্ডিনেট টু দ্য চেয়াৰমেন নহয়, গতিকে ভাইচ প্ৰেচিডেণ্টৰ তলত তেওঁ কাম নকৰে। ইয়াত দিয়া আছে হি ইজ ডাইৰেক্টলি ৰেছপনচিবল টু দ্য ৰাজ্যসভা। গতিকে যোনটো ডিপুটি চেয়াৰমেন থাকে তেওঁ ডাইৰেক্টলি ৰেছপনচিবল টু দ্য ৰাজ্যসভা বুলি আমি ক'ব পাৰোঁ। তেওঁ ডাইৰেক্টলি ৰেছপনচিবল নহয় টু দ্য চেয়াৰমেন। গতিকে ডিপুটি চেয়াৰমেন এজন সাধাৰণতে ৰেছপনচিবল হ'ব লাগে চেয়াৰমেনলৈকে, কিন্তু ৰাজ্যসভাৰ ক্ষেত্ৰত আমি মনত ৰাখিব লাগিব যে ডিপুটি চেয়াৰমেনজন ৰেছপনচিবল টু দ্য ৰাজ্যসভা ডাইৰেক্টলি। গতিকে চেয়াৰমেনৰ লগত তেওঁৰ কোনো ধৰণৰ ৰেছপনচিবিলিটি নাই। গতিকে চেয়াৰমেন হ'ল ভাইচ প্ৰেচিডেণ্ট। গতিকে এইখিনি কথা আছিলে আমাৰ মন কৰিবলগীয়া। গতিকে ভিডিঅ'টো চাই যদি ইনফৰ্মেটিভ পালে আপোনালোকক লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ জনালোঁ। গতিকে স্পীকাৰ অফ লোকসভাৰ ক্ষেত্ৰত আমি মন কৰিবলগীয়া কথাবিলাক ইতিমধ্যে আলোচনা কৰিলোঁ। গতিকে থেংকছ ফৰ ৱাচিং, ধন্যবাদ। নমস্কাৰ বন্ধুসকল, আমি আলোচনা কৰি আছোঁ ইণ্ডিয়ান পলিটি পইণ্ট ৱাইজ। গতিকে এই ভিডিঅ' ক্ৰমত আমি আলোচনা কৰি আছোঁ যে ইণ্ডিয়ান পলিটিৰ বিশেষ যিবিলাক আমাৰ ইনফৰ্মেশ্যন থাকে বা বিশেষ টপিকবিলাক আমি খুব কম সময়ৰ ভিতৰত আলোচনা কৰি আছোঁ। গতিকে সেই ক্ৰমতে আমি লাষ্ট পাৰ্টত আলোচনা কৰি আছিলোঁ আমি জইণ্ট ছেশ্যন। গতিকে জইণ্ট ছেশ্যন কেতিয়া আয়োজন কৰিব পাৰি আৰু কেৱল মাত্ৰ প্ৰেচিডেণ্টৰ অৰ্ডাৰতহে যে এখন জইণ্ট ছেশ্যন আয়োজন কৰিব পাৰি সেই কথাটো আমি চাইছিলোঁ। জইণ্ট ছেশ্যন এখন প্ৰিচাইড কৰিব পৰা বা চলাই নিয়াৰ অধিকাৰ কেৱল মাত্ৰ স্পীকাৰ অফ লোকসভাৰ থাকে, আমি এইখিনি চাইছিলোঁ। লগতে জইণ্ট ছেশ্যনত ভোট কৰিব পৰা ক্ষমতা দুয়োটা হাউচৰ মেম্বাৰৰে থাকে, ৰাজ্যসভা আৰু লোকসভা দুয়োটাৰে। গতিকে সেই কথাখিনি আমি ইতিমধ্যে আলোচনা কৰিছোঁ লাষ্ট পাৰ্টত। গতিকে আজিৰ এই পাৰ্টটোত আমি খুব এটা সৰু বিষয় ছেশ্যনছ অফ পাৰ্লিয়ামেণ্ট আলোচনা কৰিম। গতিকে পাৰ্লিয়ামেণ্টত আমাৰ এটা বছৰত কেইটা ছেশ্যনছ থাকে আৰু তাৰ ভিতৰত লংগেষ্ট কোনটো আৰু কিমান সময়ৰ ভিতৰত ছেশ্যনছবিলাক আয়োজন কৰিব পাৰি বা মেক্সিমাম সময় কিমান সময়লৈকে ছেশ্যন এখন আয়োজন নকৰাকৈ থাকিব পাৰি সেই বিষয়ে আমি আলোচনা কৰিম। গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। গতিকে ইয়াত দিয়া আছে ছেশ্যনছ অফ পাৰ্লিয়ামেণ্ট। গতিকে খুব বেছি সৰু টপিক এটা আমি ইয়াত দিয়া আছে দ্য পাৰ্লিয়ামেণ্ট জেনেৰেলি মিটছ ইন 3 ছেশ্যনছ ইন এ ইয়াৰ। গতিকে আমি জানো ইয়াত দিয়া আছে যে বছৰত 3টা ছেশ্যনত পাৰ্লিয়ামেণ্টত লগা হয়। 3টা ছেশ্যনৰ প্ৰথমটো হ'ল বাজেট ছেশ্যন। গতিকে ভেৰি ইম্পৰ্টেণ্ট, হোৱাট ইজ দ্য ফাৰ্ষ্ট ছেশ্যন অফ পাৰ্লিয়ামেণ্ট বুলি আমাক যদি সোধে তেতিয়াহ'লে আমি ক'ব লাগিব যে বাজেট ছেশ্যন, আৰু এইটোৱে হ'ল লংগেষ্ট ছেশ্যন, ফেব্ৰুৱাৰী টু মে'লৈকে চলে। গতিকে দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। পাৰ্লিয়ামেণ্টৰ সকলোতকৈ লংগেষ্ট ছেশ্যন কোনটো আমাক সুধি দিলে আমি ক'ব লাগিব যে বাজেট ছেশ্যন, আৰু চলে ফেব্ৰুৱাৰী টু মে'লৈকে। দ্বিতীয়তে আছে মনচুন ছেশ্যন, জুলাই টু ছেপ্টেম্বৰ। তাৰপিছত আছে তৃতীয়তে উইণ্টাৰ ছেশ্যন, নৱেম্বৰ টু ডিচেম্বৰ। গতিকে এই 3টা ছেশ্যন থাকে আমাৰ ইয়াৰলি পাৰ্লিয়ামেণ্টৰ। সকলোতকৈ লংগেষ্ট ছেশ্যনটো হ'ল বাজেট ছেশ্যন আৰু সকলোতকৈ শ্বৰ্টেষ্ট ছেশ্যনটো হ'ল আমাৰ উইণ্টাৰ ছেশ্যন, যোনটো আমাৰ নৱেম্বৰ টু ডিচেম্বৰলৈকে হয়। ভেৰি ইম্পৰ্টেণ্ট, এই কথাটো আমি মনত ৰাখিব লাগিব। আৰু ইয়াত দিয়া আছে দেয়াৰ শ্বুড নট বি এ গেপ অফ মোৰ দেন 6 months between the 2 ছেশ্যনছ অফ পাৰ্লিয়ামেণ্ট। গতিকে আমাৰ দুখন ছেশ্যনৰ ভিতৰত, গতিকে আমি ধৰি ল'লোঁ বাজেট ছেশ্যন আৰু
আমাৰ মনচুন সেশন এই দুয়োটাৰ মাজত গেপটো 6 মাহলৈকে হ'ব পাৰে কিন্তু মোৰ দেন 6 মাহ কেতিয়াও হ'ব নোৱাৰে গতিকে আৰু ধৰি ললো মনচুন সেশন আৰু উইন্টাৰ সেশনৰ মাজত 6 মাহ কেতিয়াও গেপ হ'ব নোৱাৰিব গতিকে আমি জানিব লাগিব যে পাৰ্লিয়ামেন্টৰ দুটা সেশনৰ মাজত গেপ হ'ব পাৰে লেছ দেন 6 মান্থ গতিকে মোৰ দেন 6 মান্থ হ'ব নোৱাৰে গতিকে এইখিনি আছিল আমাৰ ইম্পৰ্টেণ্ট ইনফৰমেশ্যন এবাউট দ্য সেশনছ অফ পাৰ্লিয়ামেন্ট গতিকে ভিডিঅ'টো সৰু ভিডিঅ' আছিলে যদিও আমি জানিবলগীয়া কথা গতিকে যদি চাই ইনফৰমেটিভ পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ জনালোঁ আৰু আগলৈকে ভিডিঅ'বিলাক চাই থাকিবলৈ অনুৰোধ জনালোঁ গতিকে থেংকছ ফৰ ৱাচিং ধন্যবাদ নমস্কাৰ বন্ধুসকল আমি আলোচনা কৰি আছোঁ ইণ্ডিয়ান পলিটি পইণ্ট ৱাইজ যাতে আমি ইণ্ডিয়ান পলিটিৰ যিবিলাক আমাৰ যোনটো পলিটিকেল ষ্ট্ৰাকচাৰ ভাৰতবৰ্ষৰ বা আমাৰ ভাৰতবৰ্ষৰ ৰাজনৈতিক পৰিৱেশটো বা বাতাবৰণটো কেনেধৰণে পৰিচালিত হয় আৰু কেনেধৰণৰ প্ৰচিডিউৰ থ্ৰুৰে আমাৰ ভাৰতবৰ্ষৰ পলিটিকেল ষ্ট্ৰাকচাৰটো পৰিচালিত হয় সেই বিষয়ে আমি জ্ঞান ল'বলৈ এই ইণ্ডিয়ান পলিটিৰ জ্ঞান থকাটো খুব বেছি দৰকাৰী গতিকে আমি পাৰ্ট বাই পাৰ্ট ইণ্ডিয়ান পলিটিৰ বিভিন্ন ধৰণৰ ইম্পৰ্টেণ্ট টপিকবিলাক এটা পাৰ্টত আলোচনা কৰি গৈ আছোঁ আৰু লাষ্ট পাৰ্টত আমি বিশেষকৈ যিবিলাক আমাৰ জইণ্ট সেশন আছিলে বা সেশনছ অফ দ্য পাৰ্লিয়ামেণ্ট আমি আলোচনা কৰিছোঁ তিনিটা সেশনছ থাকে পাৰ্লিয়ামেণ্টত সেই তিনিটা আমাৰ বাজেট সেশন যোনটো লংগেষ্ট সেশন আছিলে তাৰপাছত আমি চাইছিলোঁ উইণ্টাৰ সেশন এটা চাইছিলোঁ তাৰপিছত আৰু আমি সামাৰ সেশন চাইছিলোঁ আৰু উইণ্টাৰ সেশনটো আমাৰ আছিলে সকলোতকৈ শ্বৰ্টেষ্ট সেশন গতিকে আমি আজি আলোচনা কৰিম লেজিছলেটিভ প্ৰচিডিউৰছ ইন দ্য পাৰ্লিয়ামেণ্ট বা আমাৰ ভাৰতবৰ্ষৰ পাৰ্লিয়ামেণ্টৰ থ্ৰুদি এখন এক্ট বা এখন আইন কেনেকৈ প্ৰস্তুত হয় কি ষ্টেজৰ মাজেৰে সি গৈ এখন আইন হিচাপে সি ৰূপ পায় এই গোটেই কথাবিলাক আলোচনা কৰিম এখন বিল ইন্ট্ৰডিউচ কৰি সেই আইনৰ ৰূপ ল'বলৈ কি প্ৰচেছৰ মাজেৰে সি যাবলগীয়া হয় গতিকে এই গোটেই কথাবিলাক আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম ভিডিঅ'টো কিছু অলপ দীঘলীয়া হ'ব পাৰে কিন্তু আজিৰ এই ভিডিঅ'টোত আমাৰ সম্পূৰ্ণৰূপে ক্লিয়াৰ হৈ যাব যে এখন এক্ট এজন প্ৰাইভেট মেম্বাৰেই হওক পাৰ্লিয়ামেণ্টৰ বা এটা পাৰ্টিয়ে যদি এখন বিল ইন্ট্ৰডিউচ কৰি দিয়ে পাৰ্লিয়ামেণ্টত সেই বিলখন কেনেধৰণে কনচিডাৰেশ্যনৰ থ্ৰুদি বা কি প্ৰচেছৰে গৈ এখন এক্ট হিচাপে পৰিচিত হয় আমি জানো যে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিলখন শেষত গৈ চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট হ'ল গতিকে এই বিলখনে আমি কনচিডাৰেশ্যনত ধৰি ল'লোঁ CAB যিহেতু অসমৰ পাৰ্চপেক্টিভত বা ভাৰতবৰ্ষৰ পাৰ্চপেক্টিভত আমাৰ CAB এখন খুব বেছি হট টপিক হিচাপে আমি ইতিমধ্যে নিউজত পাই আছোঁ CAB এখন কেৱল এইখন এখন বিল CABখন এখন প্ৰথম ষ্টেজত আছিলে বিল বা CABৰ ফুল মিনিং কি আছিলে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল এই চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিলখন শেষত গৈ CAA হ'ল বা CAA হ'ল চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট হ'ল গতিকে এই বিল এখন গৈ যে শেষত এক্টৰ ৰূপ পালে গতিকে এই বিল এখনে এক্টৰ ৰূপ পাবলৈ কি প্ৰচিডিউৰৰ মাজেৰে যাবলগীয়া হয় বা কি ষ্টেজ পাৰ হৈ যাবলগীয়া হয় এই গোটেই কথাবিলাক আমি আলোচনা কৰিম গতিকে ভিডিঅ'টো খুব বেছি ইনফৰ্মেটিভ গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ গতিকে ইয়াত দিয়া আছে লেজিছলেটিভ প্ৰচিডিউৰছ ইন পাৰ্লিয়ামেণ্ট ইয়াত দিয়া আছে দ্য লেজিছলেটিভ প্ৰচিডিউৰ ইজ আইডেণ্টিকেল ইন বোথ দ্য হাউচেছ অফ দ্য পাৰ্লিয়ামেণ্ট এ বিল ইজ এ প্ৰপ'জেল ফৰ লেজিছলেশ্যন এণ্ড ইট বিকেমছ এন এক্ট অৰ ল হুৱেন ডিউলি এনেক্টেড গতিকে যেতিয়া দুটা আইডাৰ হাউচ যোনটো আমাৰ ৰাজ্যসভা আৰু লোকসভা দুটা হাউচৰ পৰাও পাছ হয় এই বিলখন প্ৰেচিডেণ্টৰ হাতলৈকে যায় প্ৰেচিডেণ্টৰ পাৰ্মিশ্যন বা এপ্ৰুভেলৰ কাৰণে আৰু যেতিয়া প্ৰেচিডেণ্টে চাইন কৰি দিয়ে সেই বিলখন এক্ট হিচাপে পৰিগণিত হয় গতিকে এইটো খুব বেছি শ্বৰ্ট ফৰ্মত আমি আলোচনা কৰিলোঁ গতিকে ইন ডিটেইল আমি আলোচনা কৰিম ইয়াত দিয়া আছে বিলছ মে বি ক্লাছিফাইড আণ্ডাৰ 4 হেডছ ছাচেছ গতিকে আমি 4 ধৰণৰ বিল পাব পাৰোঁ ইয়াত দিয়া আছে অৰ্ডিনাৰী বিল মানি বিল ফাইনেন্সিয়েল বিল আৰু কনষ্টিটিউচনেল এমেণ্ডমেণ্ট বিলছ আমাৰ যোনটো CAB কনষ্টিটিউচনেল চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল আছিলে এইখন গতিকে এইখন আছিলে এখন আমাৰ এমেণ্ডমেণ্ট বিলছ তাৰপিছত দিয়া আছে দ্য লেজিছলেটিভ প্ৰচিডিউৰ অফ গভৰ্ণমেণ্ট বিলছ এণ্ড প্ৰাইভেট মেম্বাৰ্ছ বিল ইজ ছেম গতিকে যদি এখন গভৰ্ণমেণ্টৰ থ্ৰুদি এখন যদি বিল ইন্ট্ৰডিউচ কৰা হয় পাৰ্লিয়ামেণ্টত বা এজন প্ৰাইভেট মেম্বাৰৰ থ্ৰুদি যদি এখন বিল ইন্ট্ৰডিউচ কৰা হয় পাৰ্লিয়ামেণ্টত সেই বিলখন যোনটো প্ৰচিডিউৰৰ থ্ৰুদি যাব সেই প্ৰচিডিউৰটো দুয়োখন বিলৰ ক্ষেত্ৰতেই ছেম গতিকে ইয়াত দিয়া আছে মানি বিলছ কেন নট বি ইন্ট্ৰডিউচ ইন দ্য ৰাজ্যসভা দ্য আদাৰ বিলছ কেন বি ইন্ট্ৰডিউচ ইন আইডাৰ হাউচ গতিকে মানি বিলৰ বাহিৰে
যোনটো ফাইনেন্সিয়েল বিল, তাৰপাছত আমাৰ অৰ্ডিনাৰী বিল বা কনষ্টিটিউচনেল এমেণ্ডমেণ্ট বিল, এই তিনিখন বিলে দুটা হাউচত, লোকসভা আৰু ৰাজ্যসভা দুয়োটা হাউচতে ইণ্ট্ৰডিউচ কৰিব পাৰি। কিন্তু যোনখন আমাৰ মানি বিল আছে, সেই মানি বিলখন কেৱল মাত্ৰ আমাৰ লোকসভাতহে ইণ্ট্ৰডিউচ কৰিব পাৰি। আৰু এখন বিল মানি বিল হয় নে নহয় সেইটো নিৰ্ধাৰণ কৰাৰ অধিকাৰ কেৱল মাত্ৰ লোকসভাৰ স্পীকাৰৰহে আছিলে। আমি ইতিমধ্যে আলোচনা কৰিছোঁ। গতিকে এক্সাম পাৰ্চপেক্টিভৰ বাবে খুব বেছি ইম্পৰ্টেণ্ট। আমাক সুধি দিব পাৰে যে মানি বিলখন আমাৰ ৰাজ্যসভাত ইণ্ট্ৰডিউচ কৰিব পাৰি নে নোৱাৰি। আমাক সুধি দিলে আমি ক'ব লাগিব যে ৰাজ্যসভাত ইণ্ট্ৰডিউচ কৰিব নোৱাৰি মানি বিলখন। আৰু আদাৰ দেন ডেট তিনিখন অৰ্ডিনাৰী বিল, ফাইনেন্সিয়েল বিল আৰু কনষ্টিটিউচনেল এমেণ্ডমেণ্ট বিল ৰাজ্যসভাতো ইণ্ট্ৰডিউচ কৰিব পাৰি, লোকসভাতো পাৰি। গতিকে নেক্সট দিয়া আছে এভৰি অৰ্ডিনাৰী বিলছ হেজ টু পাছ থ্ৰু 5 stages। গতিকে 5টা ষ্টেজৰ মাজেৰে সেই বিলখন যাবলগীয়া হয়। সেই বিলখনে এক্ট হিচাপে ৰূপ পাবলৈ হ'লে ইন দ্য পাৰ্লিয়ামেণ্ট দিয়া আছে দে আৰ ৰিডিং। গতিকে প্ৰথম ৰিডিং, নেক্সট দিয়া আছে ছেকেণ্ড ৰিডিং, থাৰ্ড ৰিডিং। গতিকে 3টা ৰিডিং হয়। নেক্সট দিয়া আছে বিল ইন দ্য ছেকেণ্ড হাউচ এণ্ড এছেণ্ট অফ দ্য প্ৰেচিডেণ্ট। গতিকে বিল ইন দ্য ছেকেণ্ড হাউচ মানে যদি বিলখন লোকসভাত ইণ্ট্ৰডিউচ কৰা হৈছে তেতিয়াহ'লে ফাৰ্ষ্ট ৰিডিং, ছেকেণ্ড ৰিডিং আৰু থাৰ্ড ৰিডিং হোৱাৰ পিছত সেই বিলখন কনচিডাৰেশ্যনৰ কাৰণে ৰাজ্যসভাত পঠোৱা হ'ব। বা ৰাজ্যসভাত যদি এখন বিল ইণ্ট্ৰডিউচ কৰা হৈছে ফাৰ্ষ্ট ৰিডিং, ছেকেণ্ড ৰিডিং আৰু থাৰ্ড ৰিডিঙৰ পিছত সেইখন লোকসভালৈ প্ৰচেছ কৰি পঠোৱা হ'ব যে তেওঁলোকৰ কনচিডাৰেশ্যনৰ কাৰণে। তাৰপাছত এওঁলোকে পাছ কৰাৰ পাছত বিলখন যাব প্ৰেচিডেণ্টৰ হাতলৈকে। গতিকে সেই কথাটোকে ইয়াত কোৱা হৈছে এভৰি অৰ্ডিনাৰী বিলছ হেজ টু পাছ থ্ৰু 5 stages ইন দ্য পাৰ্লিয়ামেণ্ট দে আৰ ৰিডিং, ছেকেণ্ড ৰিডিং, থাৰ্ড ৰিডিং, বিল ইন দ্য ছেকেণ্ড হাউচ এণ্ড এছেণ্ট অফ দ্য প্ৰেচিডেণ্ট। নেক্সট দিয়া আছে ফাইনেলি the bill has to be notified by the government to enable its implementation. গতিকে after the approval of president it becomes an act. next দিয়া আছে stages of the bills। গতিকে আমি যোনটো ফাৰ্ষ্ট ৰিডিং, ছেকেণ্ড ৰিডিং, থাৰ্ড ৰিডিং বা আমাৰ যোনটো তাৰপাছত নেক্সট হাউচলৈকে যোনটো প্ৰচেছ হয় আৰু তাৰপাছত যোনটো প্ৰেচিডেণ্টৰ হাতলৈকে যায়। গতিকে এই ষ্টেজকেইটা গোটেইকেইটা আমি ইয়াত ইন ডিটেইল আলোচনা কৰিম। গতিকে ইয়াত দিয়া আছে ষ্টেজেছ অফ বিলছ। গতিকে কি ষ্টেজ আছে আমি ইন ডিটেইল ইয়াত আলোচনা কৰিম। দ্য ডিফাৰেণ্ট ষ্টেজেছ ইন দ্য পাছেজ অফ বিলছ আদাৰ দেন দ্য মানি বিলছ আৰ এজ ফল'জ। গতিকে মানি বিলৰ বাদে বাকী তিনিখন বিল যোনটো আমাৰ আছিলে ফাইনেন্সিয়েল বিল, অৰ্ডিনাৰী বিল আৰু কনষ্টিটিউচনেল এমেণ্ডমেণ্ট বিল, এই তিনিখন বিলৰ ছেইম প্ৰচিডিউৰ আমি ফ'ল' হয়। গতিকে আমি প্ৰচিডিউৰখিনি ভালদৰে ইন ডিটেইল আমি আলোচনা কৰিম। ইয়াত দিয়া আছে ইন্ট্ৰডাকশ্যন অফ দ্য বিল। ইয়াত দিয়া আছে ইট ইনভলভছ ইন্ট্ৰডাকশ্যন অফ বিলছ লাইক প্ৰভিজন অফ দ্য প্ৰপ'জড ল accompanied by the statement of objects and reasons. Private members must give 1 month notice to introduce the bills. গতিকে প্ৰাইভেট মেম্বাৰ এজনে যদি বিল এখন ইণ্ট্ৰডিউচ কৰিব খোজে তেতিয়াহ'লে তেওঁ 1 month ন'টিচ দিব লাগিব। আৰু ইন্ট্ৰডাকশ্যনে কি ইনভলভ কৰে, ইন্ট্ৰডাকশ্যন অফ দ্য বিলছ লাইক প্ৰভিজনছ। গতিকে কি প্ৰভিজনছ থাকে, তাৰপিছত সেই বিলখনত কি প্ৰভিজন ইনক্লুডেড থাকে, তাৰপিছত কি কাৰণত সেই বিলখন ইন্ট্ৰডিউচ কৰা হৈছে, সেই গোটেইখিনিৰ কনচিডাৰেশ্যন বা ইন্ট্ৰডাকশ্যন দিয়া হয় আমাৰ যোনটো প্ৰথমতে দিয়া আছে ইন্ট্ৰডাকশ্যন অফ দ্য বিলছ। তাৰপিছত দিয়া আছে আফটাৰ ডেট ইট ইজ পাব্লিছড ইন দ্য গেজেট অফ ইণ্ডিয়া। গতিকে গেজেট অফ ইণ্ডিয়াত নেক্সট পাব্লিছ হয়। তাৰপিছত দিয়া আছে দ্য ইন্ট্ৰডাকশ্যন অফ দ্য বিল এণ্ড ইজ পাব্লিকেশ্যন ইন দ্য গেজেট কনষ্টিটিউটছ দ্য ফাৰ্ষ্ট ৰিডিং অফ দ্য কনষ্টিটিউশ্যন বা ফাৰ্ষ্ট ৰিডিং অফ দ্য কনষ্টিটিউশ্যন নহয়, ফাৰ্ষ্ট ৰিডিং অফ দ্য বিল। গতিকে প্ৰথম ৰিডিং এখন বিলৰ কি হয়, সেই বিলখন ইন্ট্ৰডাকশ্যন কেনেকৈ হয়, ইন্ট্ৰডাকশ্যনত তাৰ সেই বিলখনত কি প্ৰভিজন থাকে সেই বিষয়, তাৰপাছত সেই বিলখন কি কাৰণত উল্লেখ কৰা বা ইন্ট্ৰডিউচ কৰা হৈছে আৰু লগতে সেই বিলখন ইণ্ডিয়ান গেজেটত পাব্লিছ। গতিকে এই তিনিওটা প্ৰচেছ মিলি ফাৰ্ষ্ট ৰিডিং কনষ্টিটিউট হয় বা ফাৰ্ষ্ট ৰিডিংটো এই তিনিওটা প্ৰচেছ ইনক্লুড কৰে ফাৰ্ষ্ট ৰিডিঙে। তাৰপাছত নেক্সট দিয়া আছে ছেকেণ্ড ৰিডিং অফ দ্য বিল। গতিকে ছেকেণ্ড ৰিডিঙত কি থাকে ইয়াত দিয়া আছে ইন দ্য ছেকেণ্ড ৰিডিং প্ৰিন্সিপলছ অফ দ্য বিলছ আৰ ডিছকাছড ইন ডিটেইলছ এণ্ড ট্ৰেজাৰী এণ্ড অপজিশ্যন মেম্বাৰ্ছ গিভ দেয়াৰ ভিউজ আইদাৰ ইন ছাপৰ্ট অৰ অপজিশ্যন অফ দ্য বিল। গতিকে অপজিশ্যনে সেই বিলখন সম্পূৰ্ণ ভালদৰে কি প্ৰিন্সিপল বা কি তাৰ মেইন ফিচাৰ্ছ আছে সেইবিলাকৰ ওপৰত ডিছকাশ্যন কৰে আৰু অপজিশ্যনে তাৰ ওপৰত ছাপৰ্ট বা অপ'জ কৰাৰ তেওঁলোকে যিবিলাক নিজৰ ভিউ সেইবিলাক আগবঢ়ায়। তাৰপিছত দিয়া আছে দ্য ছেকেণ্ড ৰিডিং ইজ ডিভাইডেড ইনটু 2 stages। গতিকে দুটা ষ্টেজৰ ভিতৰত ছেকেণ্ড ৰিডিংটো কনচিষ্ট কৰা হয়। ইয়াত দিয়া আছে কনচিষ্ট অফ এ জেনেৰেল ডিছকাশ্যন অন দ্য প্ৰিন্সিপলছ অফ দ্য বিল। গতিকে কি প্ৰিন্সিপল বা মেইন কি ফিচাৰৰ আধাৰত সেই বিলখন কনষ্টিটিউট কৰা হৈছে সেই বিষয়ে আলোচনা কৰা হ'ব। নেক্সট দিয়া আছে ৰিলেটছ টু ডিছকাশ্যন অফ ক্লজেছ, শ্বেডিউলছ এণ্ড এমেণ্ডমেণ্টছ। গতিকে যিবিলাক ক্লজ থাকিব, গতিকে ফাৰ্ষ্ট ক্লজৰ ভিতৰত কিছুমান কথা থাকিব, ছেকেণ্ড ক্লজৰ ভিতৰত কিছুমান কথা থাকিব। গতিকে ক্লজ ৱাইজ সেইবিলাক ডিছকাশ্যন কৰা হয়, শ্বেডিউল ৱাইজ আৰু এমেণ্ডমেণ্টছ এই বিষয়ে ইয়াত ছেকেণ্ড ৰিডিঙত আলোচনা কৰা হয়। তাৰপিছত দিয়া আছে ইফ দ্য বিল ইজ ৰেফাৰ্ড টু দ্য ছিলেক্টেড কমিটি অৰ
joint committee, it is expected to give its report within a specified date. গতিকে যদি সেই বিলখন refer to the selected committee, গতিকে এখন যদি কমিটিৰ হাতলৈকে সেই বিলখন পঠোৱা হয় বা জইণ্ট কমিটি এখনলৈকে পঠোৱা হয়, তেতিয়াহ'লে এটা টাইম পিৰিয়ড, স্পেচিফিক টাইম পিৰিয়ডৰ ভিতৰত তেওঁলোকে সেই বিলখনৰ ওপৰত এটা ৰিপৰ্ট দিব বুলি আশা কৰা হয়। নেক্সট যে আছে, দ্য বিল দেন আণ্ডাৰগোজ লং ডিছকাশ্যন ক্লজ বাই ক্লজ এণ্ড মে আণ্ডাৰগো ছাবষ্টেঞ্চিয়েল চেঞ্জ। গতিকে সেই বিলখন ছেকেণ্ড ৰিডিঙত খুব বেছি ডিটেইলভাৱে ডিছকাশ্যন কৰা হয়, ক্লজ বাই ক্লজ, আৰু সেই বিলখনত যদি কিবা চেঞ্জ কৰিবলগীয়া হয় বা কিছুমান যদি আপত্তিজনক কথা থাকে, সেইবিলাকৰ যিবিলাক চেঞ্জ হ'ব সেইবিলাক হ'ব ছাবষ্টেঞ্চিয়েল চেঞ্জ আণ্ডাৰগোজ। গতিকে আণ্ডাৰগোজ থ্ৰু ছাবষ্টেঞ্চিয়েল চেঞ্জ। গতিকে এই আপত্তিজনক কিছুমান যদি কথা থাকে বা কিছুমান আনকনষ্টিটিউচনেল কথা থাকে, সেই বিলখনৰ পৰা এই কথাবিলাক চেঞ্জ কৰা হ'ব ছেকেণ্ড ৰিডিঙত। তাৰপিছত নেক্সট দিয়া আছে থাৰ্ড ৰিডিং অফ দ্য বিল। গতিকে থাৰ্ড ৰিডিঙত দিয়া আছে দ্য থাৰ্ড ৰিডিং ইজ দ্য ফাইনেল ৰিডিং। গতিকে থাৰ্ড ৰিডিংটো হ'ল ফাইনেল ৰিডিং, যোনটো হাউচত সেই বিলখন ইন্ট্ৰডিউচ কৰা হয়। গতিকে থাৰ্ড ৰিডিঙৰ পাছত ইয়াত দিয়া আছে ইট ইজ মোৰ অৰ লেছ এ ফৰ্মেল এফেয়াৰ। গতিকে ইতিমধ্যেই ফাৰ্ষ্ট ৰিডিং আৰু ছেকেণ্ড ৰিডিঙত খুব বেছি ডিটেইলডভাৱে ইতিমধ্যেই আলোচনা কৰিছে এই বিলখনৰ বিষয়। ইয়াত দিয়া আছে এইটো কেৱল মাত্ৰ এটা ফৰ্মেলিটিৰ বাবে থাৰ্ড ৰিডিংটো কৰা হয়। ইয়াত দিয়া আছে দ্য ডিবেট ইজ কনফাইণ্ড টু দ্য একচেপ্টেঞ্চ অৰ ৰিজেকশ্যন অফ দ্য বিল। গতিকে সেই বিলখন একচেপ্ট কৰিব পাৰি নে ৰিজেক্ট কৰিব পাৰি সেই কথাটো ফাইনেল কৰি দিয়া হয় এই থাৰ্ড ৰিডিঙত। ইয়াত দিয়া আছে দ্য বিল ইজ ছাবমিটেড টু দ্য ভোট অফ দ্য হাউচ এণ্ড হেজ টু বি একচেপ্টেড অৰ ৰিজেক্টেড অল টুগেডাৰ। গতিকে ছেকেণ্ড ৰিডিঙৰ পাছত থাৰ্ড ৰিডিঙত সেই বিলখন ভোটিঙৰ কাৰণে পঠোৱা হয়, যোনটো হাউচত ইন্ট্ৰডিউচ কৰা হৈছিলে, আৰু সেই ভোট হোৱাৰ পাছত মেম্বাৰবিলাকে ডিচিশ্যন এটা ল'ব লাগে এই বিলখন তেওঁলোকে একচেপ্ট কৰিলে নে ৰিজেক্ট কৰিলে। গতিকে এইটো হ'ল আমাৰ থাৰ্ড ৰিডিং। তাৰপাছত দিয়া আছে বিল ইন দ্য ছেকেণ্ড হাউচ। গতিকে আমি জানো যে প্ৰচিডিউৰ 5টা আছিলে, ফাৰ্ষ্ট ৰিডিং, ছেকেণ্ড ৰিডিং, থাৰ্ড ৰিডিং। গতিকে ইতিমধ্যে থাৰ্ড ৰিডিঙলৈকে আমি কমপ্লিট কৰিলোঁ। তাৰপিছত আছিলে বিলখন যদি ৰাজ্যসভাত ইন্ট্ৰডিউচ কৰা হৈছে লোকসভালৈ যাব, যদি লোকসভাত ইন্ট্ৰডিউচ কৰা হৈছিলে ৰাজ্যসভালৈ যাব। গতিকে ফ'ৰ্থ ষ্টেজটো হ'ল এইটো, ইয়াত দিয়া আছে বিল ইন দ্য ছেকেণ্ড হাউচ। তাৰপিছত নেক্সট ফাইনেল ষ্টেজ বা 5 নম্বৰ ষ্টেজ হিচাপে যাব এই প্ৰেচিডেণ্টৰ হাতলৈকে। গতিকে আমি এতিয়া আলোচনা কৰিম বিল ইন দ্য ছেকেণ্ড হাউচ। গতিকে বিল ইন দ্য ছেকেণ্ড হাউচৰ প্ৰচিডিউৰখিনি হ'ল, ইয়াত দিয়া আছে আফটাৰ দ্য বিল হেজ বিন পাছড বাই ওৱান হাউচ। গতিকে যেতিয়া এটা হাউচৰ পৰা এখন বিল পাছ কৰি দিয়া হয়, তাৰপিছত দিয়া আছে ইট ইজ ট্ৰান্সমিটেড টু দ্য আদাৰ হাউচ। গতিকে সেই বিলখন এতিয়া আদাৰ হাউচলৈকে গুচি যায়। তাৰপিছত দিয়া আছে হুৱেৰ ইট হেজ টু পাছ থ্ৰু দ্য ছেইম প্ৰচেছ। গতিকে এই ছেইম প্ৰচেছেৰে আকৌ ই পাছ কৰিব। গতিকে আমি এতিয়া আলোচনা কৰিলোঁ যে প্ৰথম হাউচত ফাৰ্ষ্ট ৰিডিং, ছেকেণ্ড ৰিডিং, থাৰ্ড ৰিডিঙেৰে ই পাছ কৰি দিলে বিলখন আদাৰ হাউচলৈকে। গতিকে আদাৰ হাউচত আকৌ ফাৰ্ষ্ট ৰিডিং, ছেকেণ্ড ৰিডিং, থাৰ্ড ৰিডিং সম্পন্ন ইয়াক পাছ কৰি দিয়া হ'ব। তাৰপিছত আকৌ দিয়া আছে দ্য আদাৰ হাউচ ফ'ৰ অল্টাৰনেটিভছ দ্য আদাৰ হাউচ হেভ। ইয়াত দিয়া আছে দ্য আদাৰ হাউচ হেভ হ'ব লাগিছিলে, দ্য আদাৰ হাউচ হেজ 4 অল্টাৰনেটিভছ বিফৰ ইট। গতিকে আদাৰ হাউচৰ হাতত 4টা অল্টাৰনেটিভ থাকে। কি কৰিব পাৰে বিলখনৰ লগত, তেওঁলোকে কৰিব পাৰে ইট মে পাছ দ্য বিল এজ চেণ্ট বাই দ্য ফাৰ্ষ্ট হাউচ। গতিকে যেতিয়া ফাৰ্ষ্ট হাউচৰ পৰা যেতিয়া ছেকেণ্ড হাউচলৈকে সেই বিলখন পঠাই দিয়া হয়, তেতিয়া এওঁলোকে এই বিলখন পাছ কৰিব পাৰে। নহ'লে ইয়াত দিয়া আছে ইট মে পাছ দ্য বিল উইথ এমেণ্ডমেণ্টছ এণ্ড ৰিটাৰ্ণ ইট টু দ্য ফাৰ্ষ্ট হাউচ। গতিকে তেওঁলোকে যদি ভাবে কোনোবা এটা বস্তু ইয়াৰ লগত এই বিলখনৰ লগত মিলা নাই, গতিকে তাৰ লগত সংগতি ৰাখি তেওঁলোকে এটা এমেণ্ডমেণ্ট কৰিব পাৰে, আৰু সেই এমেণ্ডমেণ্ট কৰি তেওঁলোকে পাছ কৰি দিব পাৰে বিলখন, আৰু তেওঁলোকে আদাৰ হাউচলৈকে পঠাই দিব পাৰে বা প্ৰথম হাউচলৈকে তেওঁলোকে আকৌ ৰিটাৰ্ণ পঠাই দিব পাৰে পাছ কৰি পিনে। ইয়াত দিয়া আছে ইট মে পাছ দ্য বিল উইথ এমেণ্ডমেণ্টছ এণ্ড ৰিটাৰ্ণ ইট টু দ্য ফাৰ্ষ্ট হাউচ। তাৰপিছত দিয়া আছে আৰু আকৌ যদি তেওঁলোকে সেইটো নকৰে, তেতিয়াহ'লে আকৌ কৰিব পাৰে ইট মে ৰিজেক্ট দ্য বিল অল টুগেডাৰ। গতিকে বিলখন তেওঁলোকে ৰিজেক্টটো কৰিব পাৰে। তাৰপিছত দিয়া আছে ইট মে নট টেক এনি একশ্যন এণ্ড ডাছ কিপ দ্য বিল পেণ্ডিং। গতিকে বিলখন তেওঁলোকে পেণ্ডিং হিচাপেও ৰাখিব পাৰে বা সেই বিলখন তেওঁলোকে পাছ নকৰিবও পাৰে। গতিকে এইকেইটা অপশ্যন থাকে ছেকেণ্ড হাউচৰ লগত। গতিকে ছেকেণ্ড হাউচৰ লগত কি কি অপশ্যন থাকে আমি এবাৰ চাই লওঁ। ইয়াত দিয়া আছে ইট মে পাছ দ্য বিল এজ চেণ্ট বাই দ্য ফাৰ্ষ্ট হাউচ। গতিকে পাছ কৰিব পাৰে বিলখন, গতিকে এটা এমেণ্ডমেণ্টৰ লগত তেওঁলোকে পাছ কৰিব পাৰে। তাৰপিছত দিয়া আছে ইট মে ৰিজেক্ট দ্য বিল অল টুগেডাৰ। গতিকে ৰিজেক্ট কৰিব পাৰে, আৰু তেওঁলোকে কোনো ধৰণৰ একশ্যন নলোৱাকৈ সেই বিলখন ৰাখিও থ'ব পাৰে। গতিকে এইকেইটা আছে অপশ্যন ছেকেণ্ড হাউচৰ ওপৰত। গতিকে ইতিমধ্যে চালোঁ বিল এখন এক্ট হ'বলৈ কি কি প্ৰচেছৰ থ্ৰু দি গ'ল। প্ৰথমতে ফাৰ্ষ্ট ৰিডিং হ'ল ইন্ট্ৰডাকশ্যন, তাৰপিছত ইণ্ডিয়ান গেজেটত তেওঁলোকৰ পাব্লিকেশ্যন ফাৰ্ষ্ট ৰিডিং, তাৰপিছত ছেকেণ্ড ৰিডিং ডিটেইলড যোনটো ডিছকাশ্যন হ'ল ক্লজ বাই ক্লজ, তাৰপিছত থাৰ্ড ৰিডিঙত ভোটিঙৰ কাৰণে পঠালে ফাৰ্ষ্ট হাউচত ভোটিং হ'লে, আৰু তেওঁলোকে ফ'ৰ্থ ষ্টেজ হিচাপে ছেকেণ্ড হাউচলৈকে ট্ৰান্সমিট কৰি দিলে বিলখন, আৰু ছেকেণ্ড হাউচত আকৌ সেই একে প্ৰচেছ ফাৰ্ষ্ট ৰিডিং, ছেকেণ্ড ৰিডিং আৰু থাৰ্ড ৰিডিং, আৰু তাৰপাছত তেওঁলোকৰ হাতত অপশ্যন থাকিলে যে তেওঁলোকে পাছ কৰিব পাৰে বা এটা এমেণ্ডমেণ্ট কৰি পিনে তেওঁলোকে কিছু চেঞ্জ কৰি আকৌ পাছ কৰিব পাৰে।
বা তেওঁলোকে অলটুগেডাৰ ৰিজেক্ট কৰিব পাৰে বা তেওঁলোকে কোনো ধৰণৰ একশ্যন নলোৱাকৈ বিলখন ৰাখি দিব পাৰে গতিকে এইটো হ'ল ফ'ৰ্থ ষ্টেজ গতিকে ফিফথ ষ্টেজ গতিকে আমি ধৰি ল'লোঁ বিলখন ফ'ৰ্থ ষ্টেজ বা ছেকেণ্ড হাউচৰ পৰা পাছ হৈ গ'ল তাৰপিছত ফিফথ ষ্টেজ হিচাপে যাব প্ৰেচিডেণ্টৰ হাতলৈকে গতিকে প্ৰেচিডেণ্টৰ হাততো সেনেধৰণে 2-3টা অপশ্যন থাকিব সেই বিলখনৰ লগত কৰিব পৰা গতিকে নেক্সট আমি চাম প্ৰেচিডেণ্টৰ হাতত কেনেধৰণৰ অপশ্যন থাকিব গতিকে ইয়াত দিয়া আছে ইন কেছ দ্য বিল ইজ অলছ' পাছড বাই দ্য ছেকেণ্ড হাউচ গতিকে যেতিয়া আমি ধৰি ল'লোঁ বিলখন ছেকেণ্ড হাউচৰ পৰা পাছ হৈ গ'ল অৰ দ্য ফাৰ্ষ্ট হাউচ এগ্ৰিজ উইথ দ্য এমেণ্ডমেণ্টছ আৰু যোনটো এমেণ্ডমেণ্ট ছেকেণ্ড হাউচৰ দ্বাৰা কৰি দিয়া হৈছিলে সেই বিলখনৰ থ্ৰুদি বা সেই বিলখনত সেই এমেণ্ডমেণ্টটো ফাৰ্ষ্ট হাউচেও এগ্ৰি কৰি ল'লে তাৰপাছত দিয়া আছে মেড বাই দ্য ছেকেণ্ড হাউচ দ্য বিল ইজ চেণ্ট টু দ্য প্ৰেচিডেণ্ট ফৰ হিজ এচেণ্ট গতিকে প্ৰেচিডেণ্টৰ এপ্ৰুভেলৰ কাৰণে সেই বিলখন ফিফথ ষ্টেজ হিচাপে প্ৰেচিডেণ্টৰ হাতলৈকে গুচি গ'ল গতিকে আমি ইতিমধ্যে পাইছিলোঁ যে বিল এখন 5টা ষ্টেজৰ মাজেৰে পাৰ হৈ পিনে সেই বিলখন এক্ট হিচাপে পৰিচিত হয় গতিকে প্ৰথম ষ্টেজ আছিলে ফাৰ্ষ্ট ৰিডিং ছেকেণ্ড ৰিডিং থাৰ্ড ৰিডিং তাৰপিছত ফ'ৰ্থ ষ্টেজ আছিলে ছেকেণ্ড হাউচলৈকে অহাটো আৰু ছেকেণ্ড হাউচৰ পৰা পাছ হোৱাৰ পিছত ফিফথ ষ্টেজ হিচাপে যায় প্ৰেচিডেণ্টৰ হাতলৈকে গতিকে ইয়াত দিয়া আছে ইন কেছ দ্য বিল ইজ ৰিজেক্টেড বাই দ্য ছেকেণ্ড হাউচ অৰ ইট ইজ কেপ্ট বাই দ্য ছেকেণ্ড হাউচ উইথ ইট for 6 months without any action or the first house disagrees with the amendments suggested by the second house a deadlock is deemed to have taken place গতিকে যেতিয়া ইয়াত দিয়া আছে আমি ধৰি লৈছিলোঁ যে বিলখন ছেকেণ্ড হাউচৰ পৰা পাছ হ'ল আৰু এমেণ্ডমেণ্ট যোনটো কৰিছিলে সেইটো ফাৰ্ষ্ট হাউচে এগ্ৰি কৰি ল'লে তেতিয়া সেই বিলখন প্ৰেচিডেণ্টৰ হাতলৈকে যায় কিন্তু আমি ছাপ'জ ধৰি ল'লোঁ যে ছেকেণ্ড হাউচে সেই বিলখন ৰিজেক্ট কৰি দিলে বা পাছ নকৰিলে বা যোনটো তেওঁলোকে ছেকেণ্ড হাউচে এমেণ্ডমেণ্ট কৰিছিলে সেই বিলখনৰ ৰিগাৰ্ডিং সেইটো ফাৰ্ষ্ট হাউচে একচেপ্ট নকৰিলে গতিকে তেতিয়াহ'লে যোনটো আমাৰ প্ৰেচিডেণ্ট থাকে প্ৰেচিডেণ্টে অৰ্ডাৰ দি পিনে এখন জইণ্ট চিটিং অৰ্গেনাইজ কৰিব দুয়োখন হাউচৰে বা ৰাজ্যসভা আৰু লোকসভাৰ গোটেই মেম্বাৰবিলাকক মাতি আনি এখন জইণ্ট চিটিং অৰ্গেনাইজ কৰিব আৰু জইণ্ট চিটিংখনৰ থ্ৰুদি ভোটিং কৰাব সেই বিলখনত আৰু সেই বিলখন এই জইণ্ট চিটিঙৰ সকলো মেম্বাৰে ভোট কৰিব আৰু তেতিয়া সেই বিলখন পাছ যদি এই ভোটিং চিষ্টেমটো জইণ্ট চিটিঙত যদি বিলখন পাছ হয় তেতিয়াহ'লে বিলখন পাছ হোৱা বুলি ধৰি লোৱা হ'ব আৰু জইণ্ট চিটিঙত যদি বিলখন ফেইল হয় তেতিয়াহ'লে বিলখন ৰিজেক্ট হোৱা বুলি ধৰি লোৱা হয় গতিকে আমি ইতিমধ্যে জইণ্ট চিটিং বিষয়টো ইতিমধ্যে আমি প্ৰিভিয়াছ পাৰ্টত আলোচনা কৰিছোঁ গতিকে ইয়াত দিয়া আছে ইন কেছ দ্য বিল ইজ ৰিজেক্টেড বাই দ্য ছেকেণ্ড হাউচ গতিকে যদি ছেকেণ্ড হাউচে এই বিলখন ৰিজেক্ট কৰে বা ইট ইজ কেপ্ট বাই দ্য ছেকেণ্ড হাউচ উইথ ইট ফৰ 6 months গতিকে যদি 6 মাহলৈকে এই বিলখন ছেকেণ্ড হাউচে ৰাখি থৈ দিয়ে উইদাউট এনি একশ্যন গতিকে কোনো ধৰণৰ পাছ বা ৰিজেক্ট নকৰাকৈ যদি বিলখন ৰাখি থৈ দিয়ে তাৰপিছত দিয়া আছে দ্য ফাৰ্ষ্ট হাউচ ডিছএগ্ৰিজ উইথ দ্য এমেণ্ডমেণ্টছ আৰু যদি বিলখনৰ ৰিগাৰ্ডিং যোনটো ছেকেণ্ড হাউচে এমেণ্ডমেণ্ট কৰিছিলে সেইটো যদি ফাৰ্ষ্ট হাউচে ডিছএগ্ৰি কৰে তেতিয়াহ'লে জইণ্ট চিটিং এখন মাতি অনা হয় ইয়াত দিয়া আছে টু ৰিজল্ভ এ ডেডলক দ্য প্ৰেচিডেণ্ট মে চামন এ জইণ্ট চিটিং অফ দ্য টু হাউচেছ গতিকে জইণ্ট চিটিং এখন অৰ্গেনাইজ কৰা হয় আণ্ডাৰ আৰ্টিকল 108 গতিকে আমি ইতিমধ্যে আলোচনা কৰিছিলোঁ যে আৰ্টিকল 108 জইণ্ট চিটিঙৰ প্ৰভিজনবিলাক উল্লেখ কৰে ইয়াত দিয়া আছে ইফ দ্য মেজৰিটি অফ মেম্বাৰ্ছ প্ৰেজেণ্ট এণ্ড ভোটিং এট দ্য জইণ্ট চিটিং পাছ দ্য বিল গতিকে যদি মেজৰিটি মেম্বাৰে বিলখনৰ সপক্ষে ভোট দিয়ে তেতিয়াহ'লে ইট ইজ কনচিডাৰ্ড এজ পাছড বাই দ্য বোথ হাউচেছ অফ দ্য পাৰ্লিয়ামেণ্ট এণ্ড ইট ইজ চেণ্ট ফৰ হিজ এচেণ্ট গতিকে যদি জইণ্ট চিটিঙত মেজৰিটি মানুহে সেই বিলখনৰ ফেভাৰত ভোট কৰে আৰু বিলখন পাছ কৰা দিয়ে তেতিয়াহ'লে বিলখন দুয়োটা হাউচৰ পৰা পাছ হোৱা বুলি ধৰি লোৱা হয় আৰু তেতিয়া ই প্ৰেচিডেণ্টৰ হাতলৈকে এই বিলখন পঠাই দিয়া হয় তাৰপিছত দিয়া আছে এচেণ্ট অফ দ্য প্ৰেচিডেণ্ট গতিকে প্ৰেচিডেণ্টে সেই বিলখনৰ লগত কি কৰিব পাৰে তেওঁৰ হাতত কি অপশ্যন থাকে ইয়াত দিয়া আছে আফটাৰ বিং পাছড বাই বোথ হাউচেছ ৱেন দ্য বিল ইজ প্ৰেজেণ্টেড টু দ্য প্ৰেচিডেণ্ট গতিকে প্ৰেচিডেণ্টৰ আগত যেতিয়া বিলখন প্ৰস্তুত কৰা হয় ইয়াত দিয়া আছে হি হেজ 3 অপশ্যন গতিকে তেওঁ 3টা অপশ্যন থাকে তেওঁৰ হাতত হি মে এচেণ্ট দ্য বিল গতিকে তেওঁ সেই বিলখনক এপ্ৰুভ কৰি দিব পাৰে তাৰপিছত তেওঁ উইথহল্ড হিজ এচেণ্ট গতিকে তেওঁ সেই বিলখনক পাৰ্মিশ্যন নিদিয়াকৈ বা এপ্ৰুভ নিদিয়াকৈ ৰাখিব পাৰে তাৰপিছত দিয়া আছে হি মে ৰিটাৰ্ণ দ্য বিল ফৰ ৰিকনচিডাৰেশ্যন অফ দ্য হাউচ গতিকে তেওঁ হাউচলৈকে বা লোকসভালৈ বা ৰাজ্যসভালৈ সেই বিলখন য'ৰ পৰা আহিছে তেওঁ আকৌ ৰিকনচিডাৰেশ্যনৰ কাৰণে সেই হাউচত ৰিটাৰ্ণ পঠাব পাৰে সেই বিলখন কিন্তু যদি ৰিকনচিডাৰেশ্যনত আকৌ সেই বিলখন সম্পূৰ্ণৰূপে পাছ হৈ আকৌ প্ৰেচিডেণ্টলৈকে যায় গতিকে ছেকেণ্ড টাইম প্ৰেচিডেণ্টৰ হাতলৈকে গ'লে সেই বিলখনক তেওঁ এচেণ্ট বা এপ্ৰুভ কৰিবই লাগিব তেওঁৰ হাতত কোনো ধৰণৰ অপশ্যন নাথাকে গতিকে ইয়াত কোৱা আছে ইফ দ্য প্ৰেচিডেণ্ট গিভছ এচেণ্ট টু দ্য বিল ইট বিকেমছ এন এক্ট গতিকে যেতিয়াই প্ৰেচিডেণ্টে সেই বিলখনক এপ্ৰুভেল দিব তেতিয়া এই বিলখন এক্ট হ'ব গতিকে আমি ধৰি ল'লোঁ যে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিলখন সকলো ষ্টেজেৰে পাৰ হৈ ফাৰ্ষ্ট ৰিডিং ছেকেণ্ড ৰিডিং থাৰ্ড ৰিডিং তাৰপিছত ছেকেণ্ড হাউচত তাৰ
ছেকেণ্ড হাউচৰ প্ৰচেছখিনি তাৰপাছত আকৌ প্ৰেচিডেণ্টৰ হাতলৈকে আকৌ প্ৰেচিডেণ্টে এপ্ৰুভ কৰাৰ পাছত এই কেব নামৰ বিলখন CAA হ'ল, চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট হ'ল। গতিকে এইখিনি আছিলে প্ৰচেছ। তাৰপিছত দিয়া আছে ইফ দ্য প্ৰেচিডেণ্ট উইথহল্ডছ হিজ এছেণ্ট দ্য বিল এণ্ডছ। গতিকে যদি প্ৰেচিডেণ্টে সেই বিলখনৰ পাৰ্মিশ্যন বা এপ্ৰুভেল নিদিওঁ বুলি কয় তেতিয়াহ'লে সেই বিলখন সিমানতে সমাপ্ত হৈ যায়। তাৰপিছত দিয়া আছে ইফ দ্য প্ৰেচিডেণ্ট ৰিটাৰ্ণছ দ্য বিল ফৰ ৰিকনচিডাৰেশ্যন এণ্ড ইট ইজ পাছড এগেইন বাই দ্য বোথ দ্য হাউচেছ। গতিকে ৰিকনচিডাৰেশ্যনৰ কাৰণে যদি বিলখন প্ৰেচিডেণ্টে ওলোটাই পঠায় তেতিয়াহ'লে আকৌ যদি ৰাজ্যসভা আৰু লোকসভা দুয়োটা হাউচতে সেই বিলখন আকৌ পাছ হয় তেতিয়াহ'লে হি হেজ টু গিভ হিজ এছেণ্ট আফটাৰ দ্য ছেকেণ্ড পাছেছ। গতিকে ছেকেণ্ড টাইম পাছ হোৱাৰ পাছত আকৌ প্ৰেচিডেণ্টৰ হাতলৈকে সেই বিলখন যাব, তাৰপাছত প্ৰেচিডেণ্টে সেই বিলখনক এপ্ৰুভ কৰিবই লাগিব। নেক্সট দিয়া আছে চিন্স দ্য কনষ্টিটিউশ্যন প্ৰভাইডছ ন' টাইম লিমিট ফৰ দ্য প্ৰেচিডেণ্ট টু গিভ হিজ এছেণ্ট। গতিকে আমাৰ কনষ্টিটিউশ্যনৰ মতে কোনো ধৰণৰ টাইম লিমিট ধৰি দিয়া নাই বা এদিনৰ ভিতৰত বা 6 মাহৰ ভিতৰত যে প্ৰেচিডেণ্টে সেই বিলখনক এখন পাৰ্টিকুলাৰ বিলক তেওঁ সেই এপ্ৰুভেল বা ৰিজেক্ট কৰিব লাগিব, সেনেধৰণৰ কোনো ধৰণৰ টাইম তেওঁ দিয়া নাই। আৰু প্ৰেচিডেণ্টে যদি ইচ্ছা কৰে তেতিয়াহ'লে সেই বিলখনৰ ওপৰত তেওঁলোকে যোৱা সেই বিলখনৰ ওপৰত 4টা ষ্টেজ পাৰ কৰি তেওঁলোকে যোনখন বিল যায় সেই বিলখনৰ ওপৰত তেওঁ কোনো ধৰণৰ একশ্যন নোলোৱাকৈ সেই বিলখন তেওঁ নিজৰ লগত ৰাখিও দিব পাৰে। ইয়াত দিয়া আছে হি মে কিপ দ্য বিল ইন হিজ অফিচ উইদাউট টেকিং এনি একশ্যন এণ্ড প্ৰিভেণ্ট ইট ফ্ৰম বিকামিং এন এক্ট। গতিকে সেই বিলখন তেওঁ নিজৰ হাতত ৰাখি দিব পাৰে কোনো ধৰণৰ একশ্যন নোলোৱাকৈ, আৰু সেই বিলখন তেওঁ এক্ট হোৱাৰ পৰা ৰখাই দিব পাৰে। গতিকে এইখিনি আছিলে আমাৰ পাৰ্লিয়ামেণ্টৰ যোনটো আমাৰ লেজিছলেচাৰৰ প্ৰচিডিউৰ। গতিকে এখন বিল কেনেধৰণে এক্ট হিচাপে পৰিচিত হয়, যোনটো আমি ইতিমধ্যে আলোচনা কৰিছোঁ যে কেব চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল, এইখন আছিলে প্ৰথমতে ইন্ট্ৰডিউচ কৰিছিলে। গতিকে তেতিয়া ফাৰ্ষ্ট ৰিডিং যোনটো ইন্ট্ৰডাকশ্যনৰ কাৰণ আৰু ইন্ট্ৰডাকশ্যনৰ কি কাৰণে ইন্ট্ৰডাকশ্যন কৰা হ'ল, তাৰপিছত ইণ্ডিয়ান গেজেটত তাৰ পাব্লিকেশ্যন। গতিকে এইখিনি আছিলে ফাৰ্ষ্ট ষ্টেজ। ছেকেণ্ড ষ্টেজত ক্লজ বাই ক্লজ ডিটেইল ডিছকাশ্যন হৈছিলে। থাৰ্ড ষ্টেজত তাতে যোনটো লোকসভাত যদি ইন্ট্ৰডিউচ কৰা হয় তেতিয়াহ'লে তাত ভোটিং হৈছিলে। আৰু ফ'ৰ্থ ষ্টেজ বা যদি ৰাজ্যসভাত তেওঁৰ ইন্ট্ৰডাকশ্যন কৰা হৈছিলে বিলখনৰ, ৰাজ্যসভাত থাৰ্ড ষ্টেজত ভোটিং হৈছিলে। তাৰপিছত ফ'ৰ্থ ষ্টেজত বা থাৰ্ড ষ্টেজত মেম্বাৰবিলাকে ডিচাইড কৰিব লাগিছিলে যে এই বিলখন পাছ কৰিব নে ৰিজেক্ট কৰিব। তাৰপিছত ফ'ৰ্থ ষ্টেজত এই ছেকেণ্ড হাউচলৈকে বিলখন গ'ল। ছেকেণ্ড হাউচত আকৌ বিভিন্ন ধৰণে সেই বিলখন পাছ কৰি দিয়া হ'ল। তাৰপিছত ফিফ্থ নম্বৰ হিচাপে বিলখন গ'ল প্ৰেচিডেণ্টৰ হাতলৈকে। প্ৰেচিডেণ্টে এপ্ৰুভ কৰাৰ পাছত CAA কেব নামৰ বিলখন CAA হিচাপে পৰিগণিত হ'ল চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট হিচাপে। গতিকে এনেকৈ এখন বিল এক্ট হিচাপে পৰিগণিত হয় বা পৰিচিত হয়। গতিকে বিল এখন এক্ট হ'বলৈ হ'লে কেনেধৰণৰ প্ৰচেছেৰে সেই বিলখন আগুৱাব লাগে, গতিকে গোটেই কথাখিনি আমি আলোচনা কৰিছোঁ। ভিডিঅ'টো বহুত বেছি ইম্পৰ্টেণ্ট আছিলে আৰু বহুত বেছি ইনফৰ্মেটিভ, গতিকে বহুতখিনি কষ্ট কৰিছোঁ। ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ জনালোঁ আৰু আগলৈকেও ভিডিঅ'বিলাক চাই থাকিবলৈ অনুৰোধ জনালোঁ। গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। থেংকছ ফৰ ৱাচিং। নমস্কাৰ বন্ধুসকল, আমি আলোচনা কৰি আছোঁ ইণ্ডিয়ান পলিটি পইণ্ট ৱাইজ। ইণ্ডিয়ান পলিটিৰ বিশেষ টপিকবিলাক এক্সামৰ বাবে ইম্পৰ্টেণ্ট। আমি খুব কম সংখ্যক টাইমৰ ভিতৰত আমি এটা ৰিভিজন কৰাৰ বাবে চেষ্টা কৰি আছোঁ, যাতে আমি এক্সাম পাৰ্চপেক্টিভৰ পৰা ইম্পৰ্টেণ্ট কথাবিলাক ইণ্ডিয়ান পলিটিৰ এৰি যাবলগীয়া নহয়, আৰু যাতে আমি ইণ্ডিয়ান পলিটিৰ পৰা কুৱেশ্যন আহিলে পৰীক্ষাত এটেম্প কৰিব পাৰোঁ। গতিকে সেই পৰিপ্ৰেক্ষিততেই আজিৰ এই পাৰ্টটোত আমি আলোচনা কৰিম MP বা মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট। গতিকে মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট এজন হ'ব লাগিলে কি কি কোৱালিফিকেশ্যন থাকিব লাগিব, লগতে মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট এজনক কি ভিত্তিত তেওঁক সেই পদটোৰ পৰা গুচাই বা আঁতৰাই পঠাব পাৰি বা তাৰ পৰা তেওঁক ডিছকুৱালিফাই কৰিব পাৰি। গতিকে এই গোটেই কথাবিলাক আমি আলোচনা কৰিম। গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। গতিকে আমি ইয়াত হেডিং দেখিবলৈ পাই আছোঁ মেম্বাৰ্ছ অফ পাৰ্লিয়ামেণ্ট। গতিকে কোৱালিফিকেশ্যন কি লাগে, গতিকে মেম্বাৰ্ছ অফ পাৰ্লিয়ামেণ্ট ইয়াত দিয়া আছে কোৱালিফিকেশ্যনছ আণ্ডাৰ আৰ্টিকল 84 দ্য কনষ্টিটিউশ্যন লেইজ ডাউন দ্য ফলোয়িং কোৱালিফিকেশ্যনছ ফৰ এ পাৰ্চন টু বি চুজেন এজ এ মেম্বাৰ অফ দ্য পাৰ্লিয়ামেণ্ট। গতিকে এজন মানুহ বা এজন কেণ্ডিডেট MP হিচাপে তেওঁ চিলেক্টেড হ'ব লাগিলে বা ইলেক্ট হ'ব লাগিলে, MP হিচাপে তেওঁ মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট হ'ব লাগিলে তেওঁৰ কি কোৱালিফিকেশ্যন থাকিব লাগিব আণ্ডাৰ আৰ্টিকল 84ত দিয়া আছে। গতিকে সেইমতে ইয়াত দিয়া আছে হি মাষ্ট বি এ চিটিজেন অফ ইণ্ডিয়া। গতিকে তেওঁ এজন ভাৰতীয় নাগৰিক হ'ব লাগিব। তাৰপাছত দিয়া আছে হি মাষ্ট মেক এণ্ড ছাবস্ক্ৰাইব বিফৰ দ্য পাৰ্চন অথৰাইজড বাই দ্য ইলেকশ্যন কমিশ্যন এণ্ড ওথ এণ্ড এফাৰ্মেশ্যন একৰ্ডিং টু দ্য ফৰ্ম প্ৰেছক্ৰাইবড ইন দ্য থাৰ্ড স্কেডিউল। গতিকে তেওঁ থাৰ্ড স্কেডিউলৰ মতে তেওঁৰ শপত গ্ৰহণ অনুষ্ঠানত তেওঁ ভাগ ল'ব লাগিব আৰু তেওঁ গোটেইখিনি তেওঁৰ যিখিনি ৰিকুৱাৰমেণ্ট আছে সেইখিনি তেওঁ ফুলফিল কৰিব লাগিব। এণ্ড মাষ্ট নট বি লেছ দেন 30 years অফ এজ ইন দ্য কেছ অফ ৰাজ্যসভা। গতিকে ৰাজ্যসভালৈ যদি তেওঁ
ইলেক্টেড হৈছে তেতিয়াহ'লে তেওঁ 30 ইয়াৰ্ছৰ তলত এজ হ'ব নোৱাৰিব বা তেওঁৰ 30 ইয়াৰ্ছ কমপ্লিট হ'ব লাগিব আৰু তেওঁ লোকসভালৈ যদি ইলেক্ট হৈছে তেতিয়াহ'লে তেওঁৰ ইয়াৰ্ছ 25ৰ তলত হ'ব নোৱাৰিব বা তেওঁ 25 ইয়াৰ্ছ হ'ব লাগিব। নেক্সট যে আছে হি মাষ্ট পজেছ আদাৰ কোৱালিফিকেশ্যনছ এজ প্ৰেছক্ৰাইবড বাই দ্য পাৰ্লিয়ামেণ্ট। গতিকে পাৰ্লিয়ামেণ্টৰ দ্বাৰা নিৰ্ধাৰিত বাকী কোৱালিফিকেশ্যনবিলাকো তেওঁ ফুলফিল কৰিব লাগিব। গতিকে এইখিনিতে আমি মন কৰিবলগীয়া যে আমাক সুধি দিব পাৰে যে ৰাজ্যসভালৈ এজন নাগৰিক বা এজন মেম্বাৰ মনোনীত হ'ব লাগিলে বা তেওঁ ইলেক্ট হ'ব লাগিলে ৰাজ্যসভালৈ তেওঁৰ বয়স কিমান হ'ব লাগিব, মিনিমাম 30 ইয়াৰ্ছ। গতিকে দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট। আৰু লগতে আমাক সুধি দিব পাৰে যে লোকসভালৈ এজন মেম্বাৰ বা MP এজন লোকসভালৈ নিৰ্বাচিত হ'ব লাগিলে তেওঁৰ মিনিমাম এজ কিমান হ'ব লাগিব বা মিনিমাম এজৰ ৰিকুৱাৰমেণ্ট কিমান, তেতিয়াহ'লে আমি ক'ব লাগিব যে 25 ইয়াৰ্ছ। গতিকে এই দুয়োটা কথা আমি মনত ৰাখিবলগীয়া খুব বেছি ইম্পৰ্টেণ্ট। নেক্সট দিয়া আছে ডিছকুৱালিফিকেশ্যন। গতিকে কি ক্ষেত্ৰত এজন MP ডিছকুৱালিফাইড হ'ব পাৰে, ইয়াত দিয়া আছে আণ্ডাৰ আৰ্টিকল 102। তাৰমানে আণ্ডাৰ আৰ্টিকল 102ত তেওঁৰ ডিছকুৱালিফিকেশ্যন হ'ব পৰা গ্ৰাউণ্ডবিলাক উল্লেখ কৰা আছে। ইয়াত দিয়া আছে আণ্ডাৰ দ্য কনষ্টিটিউশ্যন এ পাৰ্চন শ্বেল বি ডিছকুৱালিফাইড ফৰ বিং ইলেক্টেড এজ এ মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট ইফ she বা he holds any office of profit under the union and state government except that of a minister or any other office exempted by the parliament। গতিকে যদি তেওঁ যোনটো পদৰ বাবে যে তেওঁ MP হিচাপে মনোনীত হোৱাৰ পাছত বা নিৰ্বাচিত হোৱাৰ পাছত যদি তেওঁ আকৌ কিবা বেলেগ কাম কাজ কৰি থাকে বা তেওঁ গভৰ্ণমেণ্টৰ আণ্ডাৰত জব কৰি থাকে বা কিবা তেওঁৰ নিজা বিজনেছ থাকে, তেতিয়াহ'লে তেওঁ অফিচ অফ প্ৰফিট তেওঁ হোল্ড কৰিব নোৱাৰিব। তেওঁ MP হৈছে কেৱল মাত্ৰ MP হ'ব লাগিব। নেক্সট যে আছে ইফ হি অৰ চি ইজ অফ আনচাউণ্ড মাইণ্ড এণ্ড ষ্টেণ্ডছ চ' ডিক্লেয়াৰ্ড বাই কোৰ্ট। গতিকে তেওঁ মেণ্টেলি যদি ইল হয়, মেণ্টেলি তেওঁৰ যদি যোনটো বেলেঞ্চ সেইটো আনবেলেঞ্চ হয়, তেতিয়াহ'লে তেওঁক ডিছকুৱালিফাইড কৰি দিব পাৰি। তাৰপাছত দিয়া আছে ইফ হি অৰ চি ডিক্লেয়াৰ্ড বাই কোৰ্ট এণ্ড ষ্টেণ্ডছ চ' ইজ আনডিচাৰ্জড ইনচলভেণ্ট। গতিকে ইনচলভেণ্ট মানে হ'ল এজন মানুহে লোন দি পিনে সেই লোনটো পে' কৰিব নোৱাৰা অৱস্থাত আমি ইনচলভেঞ্চি বুলি কওঁ বা ইনচলভেণ্ট বুলি কওঁ। গতিকে যদি কোনো এজন মানুহে বা MPয়ে লোন দি পেলাই তেওঁ পে' কৰিব নোৱাৰে বা তেওঁ যদি ইনচলভেণ্ট ঘোষণা কৰা হয়, তেতিয়াহ'লেও তেওঁক এই MPৰ পৰা তেওঁক ডিছকুৱালিফাই কৰিব পাৰি। ইয়াতে আছে ইফ হি অৰ চি নট এ চিটিজেন অফ ইণ্ডিয়া। গতিকে তেওঁ যদি ভাৰতবৰ্ষৰ নাগৰিক হয় বা তেওঁ MP হোৱাৰ পাছত যদি তেওঁ বেলেগ এখন দেশৰ নাগৰিকত্ব লয় বা তেওঁ ভলেণ্টিয়াৰলি বেলেগ এখন দেশৰ নাগৰিকত্ব গ্ৰহণ কৰে, তেতিয়াহ'লে তেওঁক ডিছকুৱালিফাইড কৰি দিয়া হ'ব। ইয়াত দিয়া আছে এণ্ড ইফ হি ইজ চ' ডিছকুৱালিফাইড আণ্ডাৰ এনি ল' মেড বাই দ্য পাৰ্লিয়ামেণ্ট। গতিকে পাৰ্লিয়ামেণ্টে তেওঁক ডিছকুৱালিফাই এইবিলাক গ্ৰাউণ্ডত কৰিব পাৰে এজন MPক। তাৰপিছত দিয়া আছে আণ্ডাৰ দ্য ফলোইং কণ্ডিশ্যনছ এ মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট ভেকেটছ হিজ ছিটছ। গতিকে এজন মেম্বাৰ অফ পাৰ্লিয়ামেণ্টৰ ছিটটো কেতিয়া ভেকেট হ'ব পাৰে বা কেতিয়া পদটো খালী হ'ব পাৰে, আৰ্টিকল 101ত দিয়া আছে। সেইমতে ইয়াত দিয়া আছে ডাবল মেম্বাৰশ্বিপ। গতিকে তেওঁ যদি বোথ ৰাজ্যসভা আৰু লোকসভা দুয়োটাৰে মেম্বাৰ হয়, তেতিয়াহ'লে তেওঁ এটা মেম্বাৰ কাটা যাব বা তেওঁ সেই পদটো খালী হ'ব। নেক্সট দিয়া আছে ডিছকুৱালিফিকেশ্যন বা তেওঁক যদি ডিছকুৱালিফাই কৰি দিয়া হয়, তেতিয়াহ'লে সেই পদটো খালী হ'ব পাৰে বা তেওঁ যদি ৰেজিগনেশ্যন দিয়ে তেতিয়াহ'লেও তেওঁৰ পদটো খালী হ'ব পাৰে। তাৰপিছত দিয়া আছে এবচেঞ্চ মোৰ দেন 60 days উইদাউট পাৰ্মিশ্যন। গতিকে তেওঁ উইদাউট যদি পাৰ্মিশ্যন নোলোৱাকৈ তেওঁ মোৰ দেন 60 days তেওঁ যদি ৰাজ্যসভাৰ যদি মেম্বাৰ হয়, তেতিয়াহ'লে যদি তেওঁ উইদাউট পাৰ্মিশ্যন মোৰ দেন 60 days তেওঁ এবচেণ্ট থাকে বা তেওঁ যদি লোকসভাৰ মেম্বাৰ হয়, তেতিয়াহ'লেও তেওঁ যদি উইদাউট পাৰ্মিশ্যন 60 days মোৰ দেন 60 days এবচেঞ্চ থাকে, তেতিয়াহ'লে তেওঁক ডিছকুৱালিফাই কৰি দিয়া হ'ব বা তেওঁৰ সেই পদটো খালী হোৱা বুলি কোৱা হ'ব। গতিকে এই ষ্টেটমেণ্টটো খুব বেছি ইম্পৰ্টেণ্ট হৈ যায় আমাৰ বাবে। আমাৰ পৰীক্ষাৰ বাবে আমাক সুধি দিব পাৰে যে এজন ৰাজ্যসভাৰ মেম্বাৰ বা এজন লোকসভাৰ মেম্বাৰে কিমান দিন যদি উপস্থিত নাথাকে তেওঁক ডিছকুৱালিফাই বা তেওঁৰ সেই পদটো খালী হৈ যাব, তেতিয়াহ'লে আমি ক'ব লাগিব মোৰ দেন 60 days উইদাউট পাৰ্মিশ্যন। তাৰপাছত দিয়া আছে ইফ হিজ ইলেকশ্যন ইজ ডিক্লেয়াৰ্ড ভইড বাই দ্য কোৰ্ট। গতিকে তেতিয়াহ'লে যদি তেওঁৰ ইলেকশ্যনটো ইলিগেল কৰি দিয়া হয় বা তেওঁৰ যদি ইলেকশ্যন কিবা নেচাৰেল যোনটো পথ, সেই পথটোৰ বাদেও যদি তেওঁ কিবা মেকিঙৰ জৰিয়তে তেওঁ ইলেকশ্যনত জয়ী হয়, তেতিয়াহ'লে পাছত যদি তেওঁ ধৰা পৰে, তেতিয়াহ'লে তেওঁৰ সেই পদটো খালী কৰি দিয়া হ'ব বা তেওঁক ডিছকুৱালিফাই কৰি দিয়া হ'ব। তাৰপিছত দিয়া আছে ইফ চি ইজ এক্সপেল্ড বাই দ্য হাউচ। গতিকে তেওঁক যদি হাউচৰ দ্বাৰা বা পাৰ্লিয়ামেণ্টৰ দ্বাৰা তেওঁক এক্সপেল কৰি দিয়া হয়, তেতিয়াহ'লে তেওঁৰ পদটো খালী হ'ব পাৰে। তাৰপিছত দিয়া আছে ইফ হি অৰ চি ইজ ইলেক্টেড টু দ্য অফিচ অফ দ্য প্ৰেচিডেণ্ট অৰ ভাইচ প্ৰেচিডেণ্ট। গতিকে যদি মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট বা ৰাজ্যসভাৰ মেম্বাৰ এজনক যদি ভাইচ প্ৰেচিডেণ্ট বা প্ৰেচিডেণ্ট হিচাপে ইলেক্টেড কৰা হয়, তেতিয়াহ'লে তেওঁৰ সেই পদটো খালী হৈ যাব। তাৰপিছত দিয়া আছে
if he or she appointed as a governor of a state গতিকে যদি এখন ষ্টেটৰ গভৰ্ণৰ হিচাপে তেওঁক এপইণ্ট কৰা হয় তেতিয়াহ'লেও সেই পদটো খালী হ'ব পাৰে গতিকে এইখিনি আছিলে তেওঁৰ পদটো কেনেধৰণে খালী হ'ব পাৰে তাৰ বিষয়ে গতিকে আমি কি কি গ্ৰাউণ্ড পালোঁ যদি তেওঁ বোথ দ্য হাউচৰ মেম্বাৰ হয় বা তেওঁক যদি ডিছকুৱালিফাই কৰা হয় বা তেওঁ যদি ৰেজিগনেশ্যন দিয়ে বা তেওঁ যদি উইদাউট পাৰ্মিশ্যন 60 ডেইজৰ ওপৰত তেওঁ উপস্থিত থাকে তেতিয়াহ'লেও তেওঁৰ পদটো খালী হ'ব বা তেওঁ যদি ইলিগেলভাৱে ইলেকশ্যনত জয়ী হয় পাছত যদি ধৰা পৰে তাৰপিছত দিয়া আছে তেওঁক যদি এক্সপেল কৰে হাউচৰ দ্বাৰা আৰু যদি তেওঁক প্ৰেছিডেণ্ট বা ভাইচ প্ৰেছিডেণ্ট হিচাপে ইলেক্ট কৰে তেতিয়াহ'লেও তেওঁৰ পদটো খালী হ'ব আৰু যদি তেওঁক এখন ষ্টেটৰ গভৰ্ণৰ হিচাপে ইলেক্ট কৰে তেতিয়াহ'লেও বা মনোনীত কৰে তেতিয়াহ'লেও তেওঁক সেই পদটো খালী হ'ব তাৰপিছত দিয়া আছে ওথ এণ্ড চেলাৰী গতিকে তেওঁৰ শপত গ্ৰহণ আৰু চেলাৰীৰ কথা ইয়াত দিয়া আছে আৰ্টিকল আণ্ডাৰ 99 এভৰি মেম্বাৰ হেজ টু মেক এণ্ড ছাবস্ক্ৰাইব টু এন ওথ এণ্ড এফাৰ্মেশ্যন বিফৰ দ্য প্ৰেছিডেণ্ট গতিকে আমাক সুধি দিব পাৰে যে এজন এমপিক কোনে শপত গ্ৰহণ কৰায় আমি ক'ব লাগিব যে জেনেৰেলি প্ৰেছিডেণ্টে কৰে আৰু যদি প্ৰেছিডেণ্টে কিবা কাৰণত থাকিব নোৱাৰে তেতিয়াহ'লে প্ৰেছিডেণ্টে এজন মানুহক মনোনীত কৰে সেই কামটোৰ কাৰণে আৰু সেই মানুহজনে এই শপত গ্ৰহণ অনুষ্ঠানটো কৰাব পাৰে ইয়াত দিয়া আছে বিফৰ দ্য প্ৰেছিডেণ্ট অৰ চাম আদাৰ পাৰ্চন এপইণ্টেড বাই হিম ফৰ দিছ পাৰ্পাছ গতিকে এই কথাটোৰ কাৰণে বা শপত গ্ৰহণৰ কাৰণে যদি প্ৰেছিডেণ্টে আন এজন মানুহক মনোনীত কৰে তেতিয়াহ'লে তেওঁৰ আণ্ডাৰত এই এম পিবিলাকে শপত গ্ৰহণ অনুষ্ঠানটো লয় গতিকে এইখিনি আছিলে এম পিৰ বিষয়ে বা মেম্বাৰ অফ পাৰ্লিয়ামেণ্টৰ বিষয়ে এজন মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট হ'বলৈ হ'লে তেওঁৰ কি কি কোৱালিফিকেশ্যন থাকিব লাগিব হি মাষ্ট বি এ চিটিজেন অফ ইণ্ডিয়া তাৰপাছত তেওঁ ইয়াত দিয়া আছে যে তেওঁৰ এজ ৰাজ্যসভাৰ বাবে তেওঁৰ মিনিমাম এজ 30 ইয়াৰ্ছ হ'ব লাগিব আৰু লোকসভাৰ বাবে তেওঁৰ মিনিমাম এজ 25 ইয়াৰ্ছ হ'ব লাগিব আৰু বাকী যিকোনো কোৱালিফিকেশ্যন যদি পাৰ্লিয়ামেণ্টে ধৰি দিয়ে সেই কোৱালিফিকেশ্যনখিনি তেওঁ ফুলফিল কৰিব লাগিব তাৰপিছত তেওঁ কি কি গ্ৰাউণ্ডত ডিছকুৱালিফাই কৰি দিয়া হ'ব পাৰে যদি তেওঁ মেণ্টেলি ইল হয় বা তেওঁৰ যদি ইনচলভেঞ্চি তেওঁক যদি ডিক্লেয়াৰ কৰি দিয়া হয় তাৰপাছত তেওঁ যদি ভলেণ্টিয়াৰলি আন এখন দেশৰ নাগৰিকত্ব গ্ৰহণ কৰে গতিকে তেনে ক্ষেত্ৰত তেওঁক সেই এম পিৰ পৰা তেওঁক ডিছকুৱালিফাই কৰি দিব পাৰি আৰু যদি তেওঁ অফিচ অফ প্ৰফিট গ্ৰহণ কৰে বা তেওঁ যদি আন আদাৰ অকুপেশ্যনত তেওঁ যদি ইনভল্ভ থাকে তেতিয়াহ'লে তেওঁক ডিছকুৱালিফাই কৰি দিব পাৰে তাৰপাছত দিয়া আছে তেওঁৰ পদটো কেতিয়া খালী হ'ব পাৰে গতিকে যেতিয়া তেওঁক ডিছকুৱালিফাই কৰা হ'ব তেওঁক পদটো খালী হ'ব পাৰে যদি তেওঁ ৰেজিগনেশ্যন দিয়ে তেওঁক পদটো খালী হ'ব পাৰে আৰু যদি তেওঁ উইদাউট পাৰ্মিশ্যন more than 60 days এবচেঞ্চ থাকে তেতিয়াহ'লে তেওঁৰ পদটো খালী হ'ব পাৰে আৰু যদি তেওঁক প্ৰেছিডেণ্ট বা ভাইচ প্ৰেছিডেণ্টৰ বাবে ইলেক্ট কৰা হয় তেতিয়াহ'লে তেওঁৰ পদটো খালী হ'ব আৰু যদি তেওঁক গভৰ্ণৰ হিচাপে এখন ষ্টেটৰ গভৰ্ণৰ হিচাপে ইলেক্ট কৰে তেতিয়াহ'লেও তেওঁৰ পদটো খালী হ'ব পাৰে আৰু এম পি বা মেম্বাৰ অফ পাৰ্লিয়ামেণ্টবিলাকে তেওঁলোকৰ শপত গ্ৰহণ অনুষ্ঠানটো গ্ৰহণ কৰে প্ৰেছিডেণ্টৰ আগত গতিকে এইখিনি আছিলে এম পিৰ বিষয়ে বা তেওঁৰ কি কি কোৱালিফিকেশ্যন লাগে এজন এম পি হিচাপে বা আমাৰ লোকসভাৰ মেম্বাৰ হ'বলৈ হ'লে মিনিমাম এজ 25 হ'ব লাগিব আৰু ৰাজ্যসভাৰ মেম্বাৰ হ'ব লাগিলে মিনিমাম এজ 30 ইয়াৰ্ছ হ'ব লাগিব গতিকে এইখিনি আছিলে এম পিৰ বিষয়ে গতিকে ভিডিঅ'টো চাই যদি ইনফৰ্মেটিভ পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ জনালোঁ আৰু আগলৈকে ভিডিঅ'বিলাক চাই দিবলৈ অনুৰোধ জনালোঁ থেংকছ ফৰ ৱাচিং ধন্যবাদ নমস্কাৰ বন্ধুসকল আমি আলোচনা কৰি আছোঁ ইণ্ডিয়ান পলিটি পইণ্ট ৱাইজ আজিৰ এই ভিডিঅ'ৰ পাৰ্টটোত আমি আলোচনা কৰিম বাজেট ইন পাৰ্লিয়ামেণ্ট গতিকে আমি যোনটো আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ফালৰ পৰা বাজেট প্ৰস্তুত কৰা আমি প্ৰত্যেকখন গভৰ্ণমেণ্টৰে কাৰ্যকলাপ দেখিবলৈ পাওঁ বা প্ৰত্যেকটা বছৰতে আমি যেতিয়া ফাইনেন্সিয়েল ইয়াৰৰ আৰম্ভণি হ'ব সেই সময়ছোৱাখিনিতে আমি বাজেটৰ প্ৰস্তুতি দেখা পাওঁ গতিকে এই বাজেটৰ বিষয়ে কিছু ইনফৰ্মেশ্যন আজি আমি আলোচনা কৰিম গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ গতিকে ইয়াত আমি হেডিং দেখিবলৈ পাই আছোঁ বাজেট ইন পাৰ্লিয়ামেণ্ট গতিকে পাৰ্লিয়ামেণ্টত বাজেটৰ প্ৰস্তুত কেনেধৰণে কৰে বা কোনে প্ৰস্তুত কৰে এই গোটেই কথাখিনি আমি আলোচনা কৰিম ইয়াত দিয়া আছে দ্য কনষ্টিটিউশ্যন ৰেফাৰ্ছ টু দ্য বাজেট এজ দ্য এনুৱেল ফাইনেন্সিয়েল ষ্টেটমেণ্ট গতিকে আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনে বাজেটখনক বা বাজেট ইন পাৰ্লিয়ামেণ্টক এনুৱেল ফাইনেন্সিয়েল ষ্টেটমেণ্ট বুলি কয় গতিকে গোটেই বছৰটোত ফাইনেন্সিয়েল কি কেনেধৰণৰ খৰচ হ'ল এক্সপেণ্ডিচাৰৰ বা গোটেইখিনি হিচাপ নিকাচ এই বাজেটত প্ৰস্তুত কৰা হয় আৰু সংবিধানত বাজেট বুলি কোনো ধৰণৰ শব্দ নাই তাত কেৱল মাত্ৰ উল্লেখ কৰা আছে এনুৱেল ফাইনেন্সিয়েল ষ্টেটমেণ্ট বুলি তাৰপিছত দিয়া আছে ইন আদাৰ ৱৰ্ডছ দ্য টাৰ্ম বাজেট হেজ ন'ৱেৰ বিন ইউজড ইন দ্য কনষ্টিটিউশ্যন গতিকে ভাৰতবৰ্ষৰ সংবিধানখনক আমাক সুধি দিব পাৰে যে বাজেট শব্দটো ভাৰতবৰ্ষৰ সংবিধানখনৰ কোনটো আৰ্টিকলত কোৱা হৈছে তেতিয়াহ'লে আমি ক'ব লাগিব যে ভাৰতবৰ্ষৰ সংবিধানখনত বাজেট বোলা কোনো ধৰণৰ শব্দৰ ব্যৱহাৰ হোৱা নাই তাৰ বিপৰীতে শব্দৰ ব্যৱহাৰ হৈছে কেৱল এনুৱেল ফাইনেন্সিয়েল ষ্টেটমেণ্ট তাৰপিছত দিয়া আছে এনুৱেল ফাইনেন্সিয়েল ষ্টেটমেণ্ট হেজ বিন ডেল্ট উইদিন আৰ্টিকল 112 অফ দ্য কনষ্টিটিউশ্যন গতিকে 112
আৰ্টিকুলত আমাৰ ভাৰতবৰ্ষৰ এনুৱেল ফাইনেন্সিয়েল ষ্টেটমেণ্টৰ কথা উল্লেখ কৰা আছে, যোনটো আমি সংক্ষেপে বাজেট বুলি কওঁ। তাৰপাছত নেক্সট দিয়া আছে দ্য বাজেট ইজ এ ষ্টেটমেণ্ট অফ দ্য এষ্টিমেটেড ৰিচিপ্ট এণ্ড এক্সপেণ্ডিচাৰ অফ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইন এ ফাইনেন্সিয়েল ইয়েৰ। গতিকে এটা ফাইনেন্সিয়েল ইয়েৰ, ইয়াত খুব বেছি এটা ইম্পৰ্টেণ্ট কুৱেশ্যন যে আমাৰ ফাইনেন্সিয়েল ইয়েৰ কেতিয়া ষ্টাৰ্ট হয় 1 এপ্ৰিল আৰু কেতিয়া এণ্ড হয় 31 মাৰ্চ। গতিকে এই কথাটো আমি মনত ৰাখিব লাগিব যে 1 এপ্ৰিলৰ পৰা আমাৰ ফাইনেন্সিয়েল ইয়েৰ ষ্টাৰ্ট হয় আৰু 31 মাৰ্চলৈকে চলে বা 31 মাৰ্চত শেষ হয়। গতিকে আমাৰ এই গোটেই বছৰটোৰ এনুৱেল ফাইনেন্সিয়েল ইয়েৰটোৰ যিমানবিলাক এক্সপেণ্ডিচাৰৰ লগত ৰিলেটেড ইনফৰ্মেশ্যন থাকে সেই গোটেইখিনি এই বাজেটৰ দ্বাৰা প্ৰস্তুত কৰা হয়। সেইবাবে ইয়াত কোৱা হৈছে যে which begins, ইয়াত দিয়া আছে দ্য বাজেট ইজ এ ষ্টেটমেণ্ট অফ দ্য এষ্টিমেটেড ৰিচিপ্ট এণ্ড এক্সপেণ্ডিচাৰ অফ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইন এ ফাইনেন্সিয়েল ইয়েৰ which begins on 1st April and ends on 31st March of the following year. তাৰপাছত নেক্সট দিয়া আছে আফটাৰ ইন্ট্ৰডাকশ্যন অফ দ্য বাজেট দ্য লোক সভা ডিছকাছেছ দ্য ডিমাণ্ডছ ফৰ গ্ৰেণ্টছ অফ ভেৰিয়াছ মিনিষ্ট্ৰিজ এণ্ড ডিপাৰ্টমেণ্টছ। গতিকে বাজেটখন প্ৰস্তুত কৰা বা ফাইনেন্সিয়েল ইয়েৰৰ ষ্টেটমেণ্টটো প্ৰস্তুত কৰাৰ পাছত লোকসভাত ডিছকাছ কৰা হয় কোনটো মিনিষ্ট্ৰীক কিমানবিলাক ফাণ্ডৰ গ্ৰেণ্ট কৰা হ'ব বা কোনটো মিনিষ্ট্ৰীৰ কাৰণে কিমান ফাণ্ড ৰখা হ'ব, সেই গোটেইবিলাক কথা ডিছকাছ কৰা হয়। ইয়াত দিয়া আছে লোক সভা ডিছকাছেছ দ্য ডিমাণ্ডছ ফৰ গ্ৰাণ্টছ অফ ভেৰিয়াছ মিনিষ্ট্ৰিজ এণ্ড ডিপাৰ্টমেণ্টছ। তাৰপাছত আকৌ দিয়া আছে অল এক্সপেণ্ডিচাৰ আফটাৰ এপ্ৰুভেল চাৰ্জড অন দ্য কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়া। গতিকে মিনিষ্ট্ৰীত যিমানবিলাক বিভিন্ন ধৰণৰ মিনিষ্ট্ৰীবিলাক যিমানবিলাক ফাণ্ড এল'কেট হয় সেই ফাণ্ডবিলাক ক'ৰ পৰা এল'কেট হয় বা কোনটো ফাণ্ডৰ পৰা দিয়া হয়, কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়াৰ পৰা দিয়া হয়। তাৰপাছত আকৌ দিয়া আছে আৰ দেন প্ৰেজেণ্টেড ইন দ্য ফৰ্ম অফ ছিংগল বিল কল্ড দ্য এপ্ৰপ্ৰিয়েশ্যন বিল। তাৰপাছত গোটেই ফাণ্ডবিলাক এলোকেশ্যন কৰাৰ কাৰণে এখন ছিংগল বিল প্ৰস্তুত কৰা হয়, সেইখনৰ নাম হ'ল এপ্ৰপ্ৰিয়েশ্যন বিল। তাৰপিছত আকৌ দিয়া আছে প্ৰপ'জেলছ ফৰ টেক্সেশ্যন টু ৰেইজ ৰেভিনিউ আৰ প্ৰেজেণ্টেড ইন দ্য ফাইনেন্সিয়েল বিল। গতিকে যদি টেক্স বঢ়োৱা হয়, কোনবিলাক গুডছত টেক্স বঢ়োৱা হয় বা কোনবিলাক গুডছত টেক্স কমোৱা হয়, এই গোটেইবিলাক কথা এই ফাইনেন্সিয়েল ইয়েৰ ষ্টেটমেণ্টটোত উল্লেখ কৰা হয়। তাৰপাছত আকৌ নেক্সট দিয়া আছে দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া হেজ টু বাজেটছ নেমলি দ্য ৰেলৱে বাজেট এণ্ড দ্য জেনেৰেল বাজেট। গতিকে ভাৰতবৰ্ষৰ গভৰ্ণমেণ্টে দুখন বাজেট প্ৰস্তুত কৰিছিলে প্ৰত্যেক বছৰে, কিন্তু ছেপ্টেম্বৰ 2016 পৰা এই দুখন বাজেট মাৰ্জ কৰি এখন কৰি দিয়া হ'ল। এতিয়া ৰেলৱে বাজেটখন ছেপাৰেটকৈ প্ৰস্তুত কৰা নহয়, ৰেলৱে বাজেটখনো এই জেনেৰেল বাজেটৰ লগত মাৰ্জ কৰি পিনে এখন বাজেট হিচাপে প্ৰস্তুত কৰি দিয়া হ'ল। গতিকে এই কথাটো খুব বেছি ইম্পৰ্টেণ্ট। আমাক এক্সামৰ বাবে ইয়াৰ ইম্পৰ্টেণ্ট প্ৰশ্ন দুটা হ'ল ফাইনেন্সিয়েল ইয়েৰ কেতিয়া আৰম্ভ হয়, আমি ক'ব লাগিব 1 এপ্ৰিলত ফাইনেন্সিয়েল ইয়েৰ আৰম্ভ হয়, আৰু এটা ফাইনেন্সিয়েল ইয়েৰৰ কিমান তাৰিখে বা কেতিয়া সমাপ্ত হয় 31 মাৰ্চত ফাইনেন্সিয়েল ইয়েৰ এটাৰ সমাপ্তি ঘটে আমাৰ ভাৰতবৰ্ষৰ যোনটো ফাইনেন্সিয়েল ইয়েৰ। তাৰপাছত কনষ্টিটিউশ্যনত বাজেট বোলা শব্দটোৰ কিবা উল্লেখ কৰা আছে নেকি, তেতিয়াহ'লে আমি ক'ব লাগিব যে বাজেট শব্দৰ কোনো ধৰণৰ উল্লেখ আমাৰ সংবিধানত নাই, তাৰ বিপৰীতে এনুৱেল ফাইনেন্সিয়েল ষ্টেটমেণ্ট বুলি এই শব্দটোৰহে উল্লেখ আছে। তাৰপাছত আকৌ ক'ব লাগিব যে আমি ভাৰতবৰ্ষৰ সংবিধান বা ভাৰতবৰ্ষৰ পাৰ্লিয়ামেণ্টৰ ৰেলৱে বাজেট আৰু জেনেৰেল বাজেট ছেপাৰেটকৈ প্ৰস্তুত কৰা হৈছিলে, কিন্তু ছেপ্টেম্বৰ 2016 এই ৰেলৱে বাজেট আৰু জেনেৰেল বাজেট দুখন মাৰ্জ কৰি এখন বাজেট হিচাপে প্ৰস্তুত কৰা হয়। গতিকে আমাক সুধি দিব পাৰে ৰেলৱে বাজেট আৰু জেনেৰেল বাজেট কেতিয়া মাৰ্জ কৰি এখন বাজেট কৰা হয়, আমি ক'ব লাগিব যে 2016 ছেপ্টেম্বৰত। গতিকে এইখিনি আছিলে অল এবাউট বাজেট ইন পাৰ্লিয়ামেণ্ট। গতিকে ভিডিঅ'টো চাই যদি ইনফৰ্মেটিভ পালে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ জনালোঁ। ধন্যবাদ। থেংকছ ফৰ ৱাচিং। নমস্কাৰ বন্ধুসকল, আমি আলোচনা কৰি আছোঁ পইণ্ট ৱাইজ ইণ্ডিয়ান পলিটি, আৰু আমি ইণ্ডিয়ান পলিটিৰ বিভিন্ন ধৰণৰ টপিকবিলাক পাৰ্ট বাই পাৰ্ট আলোচনা কৰি আছোঁ। গতিকে আজিৰ এই পাৰ্টটোত আমি আলোচনা কৰিম কমিটি ছিষ্টেম। গতিকে আহক আমি কমিটি ছিষ্টেমৰ লগত জড়িত বিভিন্ন ধৰণৰ ইনফৰ্মেশ্যনবিলাক আলোচনা কৰোঁ। ইয়াত দিয়া আছে কমিটিজ হেভ বিন ক্ৰিয়েটেড ছ' ডেট মেম্বাৰ্ছ অফ পাৰ্লিয়ামেণ্ট কেন ডিছকাছ এণ্ড ডিবেট অন দ্য ৱৰ্কিং অফ এ চাৰ্টেন ডিপাৰ্টমেণ্ট অফ দ্য গভৰ্ণমেণ্ট। গতিকে আমাৰ ভাৰত চৰকাৰৰ বিভিন্ন ধৰণৰ ডিপাৰ্টমেণ্টবিলাকৰ প্ৰচিডিংবিলাক বা কাম কাজবিলাক ভাল ধৰণে চালি জাৰি চোৱাৰ বাবে বা ডিছকাশ্যন কৰাৰ বাবে, ডিবেট কৰাৰ বাবে এই কমিটিবিলাক স্থাপন কৰা হয়। তাৰপাছত দিয়া আছে most of the committees function under the direction of the speaker and are essentially committees of the Lok Sabha। গতিকে কমিটিবিলাকৰ বেছিভাগেই লোকসভাৰ দ্বাৰা নিৰ্মাণ কৰা হয়, আৰু স্পীকাৰৰ আদেশতহে এই কমিটিবিলাকে কাম কৰে বা তেওঁৰ ডাইৰেকশ্যনতহে
এই কমিটিবিলাকে নিজৰ ফাংচনবিলাক আগবঢ়ায় বুলি ইয়াত কোৱা হৈছে তাৰপিছত আকৌ দিয়া আছে কমিটিজ আৰ ক্লাছিফাইড আণ্ডাৰ টু হেডছ ষ্টেণ্ডিং কমিটিজ এণ্ড এডহক কমিটিজ গতিকে আমি দুটা ধৰণৰ কমিটি পাব পাৰোঁ পাৰ্লিয়ামেণ্টাৰী যিবিলাক কমিটি ছিষ্টেম আছে এই কমিটি ছিষ্টেমত আমি দুটা কমিটি ছিষ্টেম পাব পাৰোঁ এটা ষ্টেণ্ডিং কমিটি আৰু এটা হ'ল এডহক কমিটি এডহক কমিটিবিলাক যেতিয়া কোনো এটা বিশেষ কমিটিৰ দৰকাৰ হয় কিছু পাৰ্ট টাইমৰ কাৰণে বা এটা স্পেচিফিক টাইম পিৰিয়ডৰ কাৰণেহে এডহক কমিটিবিলাক নিৰ্মাণ কৰা হয় কিন্তু ষ্টেণ্ডিং কমিটিবিলাক হ'ল এটা ফিক্স কমিটি এডহক কমিটিজ আৰ ক্ৰিয়েটেড ফৰ এ টেম্পৰাৰী পিৰিয়ড ইয়াত দিয়া আছে নেক্সট দিয়া আছে দ্য ষ্টেণ্ডিং কমিটিজ আৰ ব্ৰডলি ক্লাছিফাইড ইনটু দ্য ফলোয়িং কেটেগৰিজ গতিকে ষ্টেণ্ডিং কমিটিবিলাক আমি ভাগ কৰিব পাৰোঁ এইকেইটা কেটেগৰীত ইয়াত দিয়া আছে কমিটিজ অফ ইনকুৱাৰিজ গতিকে ইনকুৱাৰী কৰা নেক্সট দিয়া আছে কমিটিজ টু স্ক্ৰুটেনাইজ ইয়াত এছৰ ঠাইত জেড হ'ব লাগিছিলে স্ক্ৰুটেনাইজ তাৰপিছত দিয়া আছে ফাইনেন্সিয়েল কমিটিজ অফ এডমিনিষ্ট্ৰেটিভ কেৰেক্টাৰ কমিটিজ ডিলিং উইথ প্ৰভিজন অফ ফেচিলিটিজ টু মেম্বাৰ্ছ গতিকে পাৰ্লিয়ামেণ্টৰ মেম্বাৰবিলাকক কেনেধৰণৰ ফেচিলিটি প্ৰভাইড কৰা হ'ব তাৰ ওপৰতো এখন কমিটি থাকে কমিটিজ ডিলিং উইথ প্ৰভিজন অফ ফেচিলিটিজ টু মেম্বাৰ্ছ তাৰপিছত কমিটিজ অফ এডমিনিষ্ট্ৰেটিভ কেৰেক্টাৰ গতিকে এইকেইটা ভাগত আমি বিভিন্ন ধৰণৰ কমিটি ষ্টেণ্ডিং কমিটিবিলাকক ডিভাইড কৰিব পাৰোঁ বা ক্লাছিফাই কৰিব পাৰোঁ তাৰপিছত আকৌ দিয়া আছে দ্য ফাইনেন্সিয়েল কমিটিজ অফ পাৰ্লিয়ামেণ্ট আৰু গতিকে পাৰ্লিয়ামেণ্টৰ ফাইনেন্সিয়েল কমিটিবিলাক হ'ল ইয়াত দিয়া আছে এষ্টিমেটছ কমিটি গতিকে এটা কামত কিমানবিলাক খৰচ হ'ব তাৰ ওপৰত এষ্টিমেট কৰাৰ কাৰণে এখন কমিটি থাকে এষ্টিমেটছ কমিটি আকৌ দিয়া আছে পাব্লিক একাউণ্টছ কমিটি তাৰপিছত দিয়া আছে কমিটিজ অফ পাব্লিক আণ্ডাৰটেকিং এণ্ড 24 ডিপাৰ্টমেণ্টেল ৰিলেটেড কমিটিজ গতিকে এইকেইখন হ'ল আমাৰ ফাইনেন্সিয়েল কমিটি তাৰপিছত আকৌ দিয়া আছে দ্য পাব্লিক একাউণ্টছ কমিটি ৱাজ ছেট আপ ফাৰ্ষ্ট ইন 1921 গতিকে আমাক সুধি দিব পাৰে যে পাব্লিক একাউণ্ট কমিটি প্ৰথম কেতিয়া স্থাপন কৰা হৈছিলে 1921ত আণ্ডাৰ দ্য প্ৰভিজন অফ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919 গতিকে 1919ৰ যিখন আমাৰ মণ্টেগো চেমছফৰ্ড ৰিফৰ্ম এক্ট আছিলে সেই এক্টখনৰ জৰিয়তে আমাৰ 1921ত পাব্লিক একাউণ্টছ কমিটিখন গঠন কৰা হৈছিলে পোনপ্ৰথমবাৰৰ বাবে তাৰপিছত আকৌ দিয়া আছে এট প্ৰেজেণ্ট ইট কনচিষ্ট অফ 22 মেম্বাৰ্ছ গতিকে এতিয়া বৰ্তমান এই পাব্লিক একাউণ্টছ কমিটিখনত 22জন মেম্বাৰ থাকে 15 ফ্ৰম দ্য লোক সভা গতিকে 15জন লোকসভাৰ পৰা আৰু 7জন ৰাজ্যসভাৰ পৰা নেক্সট আছে চিন্স 1967 এ কনভেনশ্যন হেজ ডেভেলপড ৱেৰ বাই দ্য চেয়াৰমেন অফ দ্য কমিটি ইজ চিলেক্টেড ইনভেৰিয়েবলি ফ্ৰম দ্য অপজিশ্যন গতিকে কমিটিখনৰ যিখন আমাৰ পাব্লিক একাউণ্টছ কমিটি থাকে তাৰ চেয়াৰমেনজন আমাৰ অপজিশ্যনৰ পৰা চিলেক্ট কৰা হয় বা ইলেক্ট কৰা হয় তাৰপাছত চিলেক্ট কৰা হয় ইয়াত দিয়া আছে চিলেক্টেড ইনভেৰিয়েবলি ফ্ৰম দ্য অপজিশ্যন গতিকে আমাক সুধি দিব পাৰে যে পাব্লিক একাউণ্টছ কমিটিখনৰ চেয়াৰমেন কোন হয় তেতিয়াহ'লে আমি ক'ব লাগিব চেয়াৰমেন ফ্ৰম অপজিশ্যন গতিকে আমাক অপশ্যনত দি দিলে আমি চেয়াৰমেন ফ্ৰম অপজিশ্যনটো ক্লিক কৰিব লাগিব তাৰপাছত আকৌ দিয়া আছে দ্য অৰিজিন অফ দ্য এষ্টিমেটছ কমিটি কেন বি ট্ৰেচড টু দ্য ষ্টেণ্ডিং ফাইনেন্সিয়েল কমিটি ছেট আপ ইন 1921 গতিকে এই য'ত আমি এষ্টিমেট কমিটি এখন পাইছিলোঁ ফাইনেন্সিয়েল কমিটিৰ ভিতৰত সেই তাৰ এষ্টিমেট কমিটিখনৰ অৰিজিন হৈছে বুলি ইয়াত কোৱা আছে যে ষ্টেণ্ডিং ফাইনেন্সিয়েল কমিটি ছেট আপ ইন 1921ত গঠন কৰা ষ্টেণ্ডিং ফাইনেন্সিয়েল কমিটিৰ পৰাই এষ্টিমেট কমিটিখনৰ গঠন হোৱা বুলি ইয়াত কোৱা হৈছে নেক্সট ডে আছে দ্য ফাৰ্ষ্ট এষ্টিমেটছ কমিটি ৱাজ ছেট আপ ইন 1950 গতিকে প্ৰথমবাৰৰ বাবে এষ্টিমেট কমিটি গঠন কৰা হৈছিলে 1950 চনত ইট হেজ 30 মেম্বাৰ্ছ গতিকে ইয়াত আছিলে 30জন মেম্বাৰ অল ফ্ৰম লোক সভা অনলি গতিকে এই অনলি থকা ষ্টেটমেণ্টবিলাক খুব ইম্পৰ্টেণ্ট হৈ যায় আমাক সুধি দিব পাৰে যে প্ৰথম এষ্টিমেট কমিটি কেতিয়া গঠন কৰা হৈছিলে 1950 চনত আৰু ইয়াৰে মেম্বাৰবিলাক ক'ৰ আছিলে ৰাজ্যসভাৰ নে লোকসভাৰ তেতিয়া আমাক অপশ্যন দি দিলে আমি ক'ব লাগিব অল 30 মেম্বাৰ্ছ ৱেৰ ফ্ৰম লোকসভা very important তাৰপিছত দিয়া আছে দ্য কমিটি অন পাব্লিক আণ্ডাৰটেকিংছ ৱাজ ক্ৰিয়েটেড ইন 1964 on the recommendation of the Krishna Menon committee it has 22 members গতিকে যে আমাৰ পাব্লিক আণ্ডাৰটেকিঙৰ কমিটিখনৰ গঠন কৰা হৈছিল 1964 চনত আৰু তাত মেম্বাৰ আছিলে 22 মেম্বাৰ আৰু ৰিকমেণ্ড কৰিছিলে গঠন কৰাৰ কাৰণে কৃষ্ণ মেনন কমিটিয়ে গতিকে 22জন মেম্বাৰ 15জন আছিলে লোকসভাৰ পৰা আৰু 7জন আছিলে ৰাজ্যসভাৰ পৰা নেক্সট ডে আছে ইন 1993 17 department related standing committees were set up in 2004 7 more committees were set up গতিকে ইয়াত কোৱা হৈছে যে 1993 17 department related standing committees were set up গতিকে 17খন department related committee গঠন কৰা হৈছিল 1993 চনত আকৌ 2004 চনত 7 more committees were set up গতিকে 7খন আকৌ নতুন কমিটি গঠন কৰা হৈছিল thus total 24 committees exist as
অফ টুডে গতিকে বৰ্তমানে আমি 24খন ষ্টেণ্ডিং কমিটি পাব পাৰোঁ তাৰপিছত নেক্সট দিয়া আছে মেম্বাৰ্ছ অফ দ্য ৰাজ্য সভা আৰ এছ'চিয়েটেড উইথ অল দ্য কমিটিজ এক্সেপ্ট দ্য এষ্টিমেটছ কমিটি গতিকে এষ্টিমেট কমিটিৰ বাদে বাকী সকলোবিলাক কমিটিতে ৰাজ্যসভাৰ মেম্বাৰো এই কমিটিবিলাকৰ মেম্বাৰ হয় কিন্তু এষ্টিমেট কমিটিত নহয় আমাক সুধি দিব পাৰে যে কোনখন ষ্টেণ্ডিং কোনখন পাৰ্লিয়ামেণ্টৰ কোনখন ষ্টেণ্ডিং কমিটিত ৰাজ্যসভাৰ পৰা মেম্বাৰ নাথাকে তেতিয়াহ'লে আমি ক'ব লাগিব যোনখন এষ্টিমেটছ কমিটি থাকে তাত ৰাজ্যসভাৰ মেম্বাৰ নাথাকে ভেৰি ভেৰি ইম্পৰ্টেণ্ট তাৰপিছত দিয়া আছে দ্য চেয়াৰমেন অফ অল দ্য কমিটিজ এক্সেপ্ট দ্য জইণ্ট কমিটি অন চেলাৰিজ এণ্ড এলাৱেঞ্চেছ অফ MPs আৰ এপইণ্টেড বাই দ্য স্পীকাৰ ফ্ৰম এমংছ দ্য মেম্বাৰ অফ দ্য কমিটি গতিকে চেয়াৰমেন গোটেই কমিটিবিলাকৰ যিমানবিলাক চেয়াৰমেন থাকে সেইবিলাক কমিটিখনৰ মেম্বাৰৰ মাজৰ পৰাই স্পীকাৰে নিৰ্ধাৰণ বা তেওঁ চিলেক্ট কৰি পিনে এপইণ্ট কৰে নেক্সট দিয়া আছে ইন কেছ স্পীকাৰ ইজ এ মেম্বাৰ অফ দ্য এ কমিটি হি বিকেমছ এক্স অফিচিয়েল চেয়াৰমেন অফ দ্য কমিটি গতিকে আমি ইতিমধ্যে আলোচনা কৰিলোঁ যে কমিটি এখনত যিমানবিলাক মেম্বাৰ থাকে তাৰে পৰা সেই মেম্বাৰৰ পৰা এজন মেম্বাৰক চেয়াৰমেন হিচাপে চিলেক্ট কৰে স্পীকাৰে আকৌ যদি স্পীকাৰে নিজেই এখন কমিটিৰ মেম্বাৰ হয় তেতিয়াহ'লে তেওঁ নিজেই এই কমিটিখনৰ এক্স অফিচিয়েল চেয়াৰমেন হিচাপে কাম কৰে গতিকে এইখিনি আছিলে আমাৰ যিমান বিভিন্ন ধৰণৰ কমিটি ছিষ্টেমৰ লগত পাৰ্লিয়ামেণ্টৰ বিভিন্ন ধৰণৰ কমিটি ছিষ্টেমৰ লগত জড়িত ইনফৰমেশ্যনখিনি ইয়াৰ পৰা খুব ইম্পৰ্টেণ্ট কথা এটা মন কৰিবলগীয়া আছে যিখন আমাৰ এষ্টিমেটছ কমিটি আছিলে প্ৰথম গঠন হৈছিলে 1950 চনত আৰু এই এষ্টিমেট কমিটিখনত কোনো ধৰণৰ ৰাজ্যসভাৰ মেম্বাৰশ্বিপ নাথাকে ইয়াত অকল মেম্বাৰ থাকে লোকসভাৰ গতিকে দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ থেংকছ ফৰ ৱাচিং নমস্কাৰ বন্ধুসকল আমি আলোচনা কৰি আছোঁ ইণ্ডিয়ান পলিটি পইণ্ট ৱাইজ আৰু আজিৰ এই পাৰ্টটোত আমি তিনিটা টপিক একেলগে আলোচনা কৰিম কাৰণ খুব সৰু সৰু টপিক প্ৰথমতে আমি চাম কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়া তাৰপাছত আমি নেক্সট চাম কণ্টিজেঞ্চি ফাণ্ড অফ ইণ্ডিয়া আৰু তাৰপাছত আমি আকৌ চাম পাব্লিক একাউণ্ট অফ ইণ্ডিয়া গতিকে এই তিনিওটা বিষয় আমি আজি একেলগেই চাম কাৰণ খুব বেছি সৰু সৰু টপিক গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ গতিকে ইয়াত আমি দেখিবলৈ পাই আছোঁ কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়া গতিকে কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়াৰ লগত ৰিগাৰ্ডিং বিভিন্ন ধৰণৰ প্ৰভিজনবিলাক আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনৰ 266 নম্বৰ আৰ্টিকলে ডিল কৰে বা তাত আমি পাব পাৰোঁ কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়াৰ লগত জড়িত বিভিন্ন ধৰণৰ প্ৰভিজনবিলাক ইয়াৰ লগত জড়িত ইনফৰমেশ্যনবিলাক এনেধৰণৰ ইয়াত দিয়া আছে ইট ইজ এ ফাণ্ড টু হুইচ অল ৰিচিপ্টছ আৰ ক্ৰেডিটেড এণ্ড অল পে'মেণ্টছ আৰ ডেবিটেড ইন আদাৰ ৱৰ্ডছ গতিকে আমাৰ গভৰ্ণমেণ্টৰ যিমানবিলাক খৰচ আছে বিভিন্ন ধৰণৰ মিনিষ্ট্ৰীয়ে কাম কৰে গভৰ্ণমেণ্টৰ আণ্ডাৰত আমি জানো সেই মিনিষ্ট্ৰীবিলাকক যিমানবিলাক ফাণ্ড এলোকেট কৰিব লাগে বা তেওঁলোকৰ বিভিন্ন ধৰণৰ কাম কাজ কৰাৰ বাবে চলাই নিয়াৰ বাবে তেওঁলোকক পইচাৰ প্ৰয়োজন হয় সেই পইচাবিলাক দিয়া হয় আমাৰ এই কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়াৰ পৰা গতিকে ইয়াৰ লগত ৰিলেটেড আমি ইনফৰমেশ্যনবিলাক ভাল ধৰণে চাম ইয়াত দিয়া আছে অল ৰেভিনিউজ ৰিচিভড বাই দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া অল লোনছ ৰেইজড বাই দ্য গভৰ্ণমেণ্ট বাই দ্য ইছ্যু অফ ট্ৰেজাৰী বিলছ লোনছ অৰ ৱেজ এণ্ড মেজাৰ্ছ মিনছ অফ এডভান্সেছ গতিকে আমাৰ ভাৰতবৰ্ষৰ গভৰ্ণমেণ্টৰ ফালৰ পৰা যিমানবিলাক লোন প্ৰভাইড কৰা হয় সেই লোনবিলাক যিবিলাক প্ৰভাইড কৰা হয় সেইবিলাক প্ৰভাইড কৰা হয় আমাৰ কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়াৰ পৰা আৰু যিবিলাক লোনৰ ৰিপে'মেণ্ট হয় উইথ ইণ্টাৰেষ্ট সেই গোটেইবিলাক আমাৰ জমা হয় কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়াত আৰু ভাৰতবৰ্ষৰ যিমানবিলাক ৰেভিনিউ কালেকশ্যন হয় সেই গোটেইবিলাক জমা হয় আমাৰ কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়াত তাৰপিছত ইয়াৰ লগত ৰিগাৰ্ডিং খুব বেছি ইম্পৰ্টেণ্ট বা এক্সাম পাৰ্চপেক্টিভৰ কাৰণে ইম্পৰ্টেণ্ট আমি মনত ৰাখিবলগীয়া কথাটো হ'ল যে এই কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়াৰ পৰা টকা উলিয়াবলৈ হ'লে বা মিনিষ্ট্ৰী এটাত এই টকা ইয়াৰ পৰা ফাণ্ড এলোকেশ্যন কৰিবলৈ হ'লে পাৰ্লিয়ামেণ্টৰ দ্বাৰা এটা ল'ৰ প্ৰয়োজন হয় পাৰ্লিয়ামেণ্টত এটা ল' ইণ্ট্ৰডিউচ কৰি পিনেহে বা পাৰ্লিয়ামেণ্টৰ থ্ৰুদিহে এই কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়াৰ পৰা টকা পইচা উলিয়াব পাৰি গতিকে তাৰ বাদে ইয়াৰ পৰা পইচা ওলোৱাৰ কোনো ধৰণৰ উপায় নাই গতিকে এই কথাটো আমি মনত ৰাখিবলগীয়া নেক্সট দিয়া আছে অল মানি ৰিচিভড বাই দ্য গভৰ্ণমেণ্ট ইন ৰিপে'মেণ্ট অফ লোনছ ফ্ৰম দ্য কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়া গতিকে যিমানবিলাক গভৰ্ণমেণ্টে লোন প্ৰভাইড কৰে সেই লোনবিলাক উইথ ইণ্টাৰেষ্ট যেতিয়া ৰিপে'মেণ্ট হয় সেই গোটেইবিলাক জমা হয় আমাৰ কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়াত নেক্সট দিয়া আছে অল দ্য লিগেলি অথৰাইজড পে'মেণ্টছ অন বিহাফ অফ দ্য গভৰ্ণমেণ্ট আৰ মেড আউট অফ দিছ ফাণ্ড গতিকে লিগেলি যিবিলাক অথৰাইজড আমাৰ পে'মেণ্ট কৰা হয় সেই গোটেইবিলাক আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ফালৰ পৰা কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়াৰ পৰাই কৰা হয় তাৰপিছত দিয়া আছে no money out of this fund can be appropriated except in accordance with a parliamentary law গতিকে ইতিমধ্যে আলোচনা কৰিছোঁ যে পাৰ্লিয়ামেণ্টাৰী ল'ৰ বাদে এই কণ্টিজেঞ্চি ফাণ্ড অফ ইণ্ডিয়াৰ পৰা কোনো ধৰণৰ
ফাণ্ড এলোকেট কৰিব নোৱাৰি আৰু এই সেম যোনটো কনসলিডেটেড ফাণ্ড অফ ইণ্ডিয়া এইটো আমাৰ চেন্ট্ৰেল গভৰ্ণমেণ্টৰ ক্ষেত্ৰত আৰু এই সেম এটা এনেকুৱা ধৰণৰে এটা অৰ্গেনাইজেশ্যন আমি ষ্টেট গভৰ্ণমেণ্টবিলাকেও নিজে নিজে ফৰ্ম কৰি ল'ব পাৰে সেম প্ৰভিজন তেওঁলোকে এপ্লাই কৰি পিনে গতিকে সেইটো ষ্টেট বিষয় বা তেওঁলোকে নিজৰ ইচ্ছামতে এই ফাণ্ডটো ক্ৰিয়েট কৰি ল'ব পাৰে তাৰপাছত আকৌ দিয়া আছে কণ্টিজেঞ্চি ফাণ্ড অফ ইণ্ডিয়া গতিকে কণ্টিজেঞ্চি ফাণ্ড অফ ইণ্ডিয়াৰ লগত ৰিলেটেড আমি প্ৰভিজনবিলাক পাব পাৰোঁ আৰ্টিকল নম্বৰ 267 তাৰপিছত দিয়া আছে আৰ্টিকল 267 অফ দ্য কনষ্টিটিউশ্যন অথৰাইজ দ্য পাৰ্লিয়ামেণ্ট টু এষ্টাব্লিছ এ কণ্টিজেঞ্চি ফাণ্ড অফ ইণ্ডিয়া গতিকে আমাক ইয়াৰ পৰা এটা কুৱেশ্যন সুধি দিব পাৰে যে কোনটো আৰ্টিকলৰ আন্ধাৰত ভাৰত চৰকাৰে বা পাৰ্লিয়ামেণ্ট অফ ইণ্ডিয়ান পাৰ্লিয়ামেণ্টে কণ্টিজেঞ্চি ফাণ্ড অফ ইণ্ডিয়াত বা এনেকুৱা ধৰণৰ এটা অৰ্গেনাইজেশ্যন ক্ৰিয়েট কৰিব পাৰে তেতিয়াহ'লে আমি ক'ব লাগিব আণ্ডাৰ আৰ্টিকল 267 কনষ্টিটিউশ্যনে অথৰাইজ কৰে পাৰ্লিয়ামেণ্টক পাৱাৰ প্ৰভাইড কৰে কনষ্টিটিউশ্যনে যে এটা আমি কণ্টিজেঞ্চি ফাণ্ড অফ ইণ্ডিয়াৰ এটা আমি এনেকুৱা ধৰণৰ এটা সংস্থা খুলিব পাৰোঁ ইয়াত দিয়া আছে ইনটু হুইচ এমাউণ্টছ ডিটাৰমাইণ্ড বাই ল আৰ পেইড ফ্ৰম টাইম টু টাইম গতিকে লৰ দ্বাৰা নিৰ্ধাৰিত কিছুমান পে'মেণ্ট ইয়াত টাইম টু টাইম এই কণ্টিজেঞ্চি ফাণ্ড অফ ইণ্ডিয়াত জমা কৰা হয় তাৰপিছত দিয়া আছে একৰ্ডিংলি দ্য পাৰ্লিয়ামেণ্ট এনেক্টেড দ্য কণ্টিজেঞ্চি ফাণ্ড অফ ইণ্ডিয়া এক্ট ইন 1950 গতিকে কণ্টিজেঞ্চি ফাণ্ড অফ ইণ্ডিয়া কেতিয়া এনেক্ট কৰা হৈছিলে 1950 চনত ইয়াত দিয়া আছে দিছ ফাণ্ড ইজ প্লেচড এট দ্য ডিছপ'জেল অফ দ্য প্ৰেচিডেণ্ট এণ্ড হি কেন মেক এডভান্সেছ আউট অফ ইট টু মিট আনফৰচিন এক্সপেণ্ডিচাৰ পেণ্ডিং ইটছ অথৰাইজেশ্যন বাই দ্য পাৰ্লিয়ামেণ্ট গতিকে আমাৰ প্ৰেচিডেণ্টে ভাৰতবৰ্ষৰ প্ৰেচিডেণ্টে যিকোনো ধৰণৰ আনফৰচিন বা যিকোনো ধৰণৰ আনৱান্টেড ছিটুৱেশ্যন এটাত মেইনটেইন কৰিবলৈ এই কণ্টিজেঞ্চি ফাণ্ড অফ ইণ্ডিয়াৰ পৰা ফাণ্ড ইউজ কৰিব পাৰে ইয়াত দিয়া আছে দ্য ফাণ্ড ইজ হেল্ড বাই দ্য ফাইনেন্স ছেক্ৰেটাৰী অন বিহাফ অফ প্ৰেচিডেণ্ট গতিকে অন বিহাফ অফ প্ৰেচিডেণ্ট দ্য ফাণ্ড ইজ হেল্ড বাই দ্য ফাইনেন্স ছেক্ৰেটাৰী তাৰপাছত নেক্সট দিয়া আছে পাব্লিক একাউণ্ট অফ ইণ্ডিয়া গতিকে পাব্লিক একাউণ্টৰ ৰিগাৰ্ডিং আমি পাব্লিক একাউণ্টৰ ৰিগাৰ্ডিং বিভিন্ন ধৰণৰ প্ৰভিজনবিলাক পাব পাৰোঁ আৰ্টিকল নম্বৰ 266ৰ ক্লজ 2ত আমি এই পাব্লিক একাউণ্ট অফ ইণ্ডিয়া পাব পাৰোঁ ইয়াত দিয়া আছে আৰ্টিকল 266 provides that all other public monies received by or on behalf of the government of India or the government of a state shall be credited to the public account of India or the public account of the state as the case may be গতিকে যদি ষ্টেটৰ ৰিগাৰ্ডিং হয় তেতিয়াহ'লে ষ্টেট পাব্লিক একাউণ্টত জমা হ'ব আৰু যদি চেণ্ট্ৰেলৰ ক্ষেত্ৰত হয় তেতিয়াহ'লে আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পাব্লিক একাউণ্টৰ এই একাউণ্টত জমা হ'ব পইচাবিলাক গতিকে আদাৰ দেন ইয়াত কোৱা হৈছে আদাৰ দেন দ'জ ইন দ্য কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়া গতিকে কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়াৰ বাদে যিবিলাক ফাণ্ড থাকে সেই ফাণ্ডবিলাক আমাৰ পাব্লিক একাউণ্টত জমা হয় নেক্সট দিয়া আছে আৰু এই পাব্লিক একাউণ্টৰ এই অথৰিটিটো আমাৰ ষ্টেটবিলাকেও ৰাখিব পাৰে ইয়াত দিয়া আছে দিছ একাউণ্ট ইজ অপাৰেটেড by executive action and payment from it do not need parliamentary approval গতিকে ইয়াৰ পৰা পে'মেণ্ট কৰিবলৈ হ'লে কোনো ধৰণৰ পাৰ্লিয়ামেণ্টাৰী এপ্ৰুভেলৰ দৰকাৰ নাই গতিকে আমি ইতিমধ্যে আলোচনা কৰিছিলোঁ যে যোনটো আমাৰ কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়া থাকে তাৰ পৰা ফাণ্ড এপ্ৰুভেল কৰিবলৈ হ'লে আমাৰ এটা পাৰ্লিয়ামেণ্টাৰী ল'ৰ প্ৰয়োজন হয় বা এটা পাৰ্লিয়ামেণ্টৰ প্ৰচেছৰ থ্ৰুদি তাৰ ফাণ্ডবিলাক এলোকেট কৰা হয় কিন্তু আমাৰ যোনটো পাব্লিক একাউণ্টৰ থ্ৰুদি আমাৰ যিবিলাক ফাণ্ড এলোকেট কৰা হ'ব বা পে'মেণ্ট কৰা হ'ব সেইবিলাকত কোনো ধৰণৰ পাৰ্লিয়ামেণ্টাৰী এপ্ৰুভেলৰ দৰকাৰ নাই ইয়াত দিয়া আছে মানিজ ইন দিছ একাউণ্ট ইনক্লুড প্ৰভিডেণ্ট ফাণ্ড ডিপ'জিট ছেভিংছ বেংক ডিপ'জিটছ গতিকে আমাৰ বিভিন্ন ধৰণৰ মিনিষ্ট্ৰীবিলাকৰ যিমানবিলাক একাউণ্ট থাকে বা ডিপ'জিট থাকে সেই গোটেইবিলাক ফাণ্ড ইয়াতে আমি ধৰি ল'ব পাৰোঁ গতিকে এইখিনি আছিলে পাব্লিক একাউণ্টৰ লগত ৰিগাৰ্ডিং ইনফৰ্মেশ্যন গতিকে এই তিনিওটা একাউণ্টৰ কথা আমি খুব সংক্ষেপে জানি ল'লোঁ ইয়াৰ পৰা আমি এক্সামৰ কাৰণে মন কৰিবলগীয়া কথাটো যে আমাৰ যোনবিলাক কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়াৰ পৰা ফাণ্ড এলোকেট হ'ব সেইবিলাক এটা পাৰ্লিয়ামেণ্টাৰী ল'ৰ প্ৰয়োজন বা পাৰ্লিয়ামেণ্টাৰী প্ৰচেছৰ থ্ৰুদিহে ফাণ্ডবিলাক এলোকেট কৰিব পাৰি আকৌ আমাৰ কনচলিডেটেড ফাণ্ড অফ ইণ্ডিয়া আৰ্টিকল 266ত আমি পাব পাৰোঁ নেক্সট আমি কণ্টিজেঞ্চি ফাণ্ড অফ ইণ্ডিয়া পাব পাৰোঁ আৰ্টিকল 267ত আকৌ কণ্টিজেঞ্চি ফাণ্ড অফ ইণ্ডিয়াৰ যোনটো ইয়াত দিয়া আছে কণ্টিজেঞ্চি ফাণ্ড অফ ইণ্ডিয়া এক্ট ইন 1950 গতিকে 1950ত কণ্টিজেঞ্চি ফাণ্ড অফ ইণ্ডিয়া এক্টটো এনেক্ট কৰা হৈছিলে তাৰপাছত আকৌ দিয়া আছে যে কণ্টিজেঞ্চি ফাণ্ড অফ ইণ্ডিয়াৰ ইউজ কি বা আমি যদি কওঁ আমাক যদি সুধি দিয়ে যে কণ্টিজেঞ্চি ফাণ্ড অফ ইণ্ডিয়াৰ ইউজ কি বুলি কওঁতে আমাক যদি তলত অপশ্যন দিয়ে তেতিয়াহ'লে আমি ক'ব লাগিব যে প্ৰেচিডেণ্টে বিভিন্ন ধৰণৰ আনফৰচিন বা আনৱান্টেড ছিটুৱেশ্যন কিছুমান কণ্ট্ৰল কৰিবলৈ ইয়াৰ পৰা ফাণ্ড ইউজ কৰিব পাৰে তাৰপাছত নেক্সট দিয়া আছে আমাৰ পাব্লিক একাউণ্ট অফ ইণ্ডিয়া পাব্লিক একাউণ্টৰ ক্ষেত্ৰত ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন হ'ল আৰ্টিকল 266টোৱে ইয়াৰ লগত ডিল কৰে আৰু লগতে পাব্লিক একাউণ্টৰ পৰা কোনো পে'মেণ্ট কৰিবলৈ হ'লে কোনো ধৰণৰ পাৰ্লিয়ামেণ্টাৰী এপ্ৰুভেলৰ দৰকাৰ নাই গতিকে এইখিনি আছিলে আমাৰ
এই একাউণ্ট কেইটাৰ ৰিগাৰ্ডিং ইনফৰমেশ্যন। গতিকে ভিডিঅ'টো চাবৰ বাবে ধন্যবাদ। থেংকছ ফৰ ৱাচিং। নমস্কাৰ বন্ধুসকল, আমি আলোচনা কৰি আছোঁ ইণ্ডিয়ান পলিটি পইণ্ট ৱাইজ, আৰু আমি এই ভিডিঅ' চিৰিজটোৰ জৰিয়তে ইণ্ডিয়ান পলিটিৰ গোটেইখিনি কথা আঁতিগুৰি মাৰি খুব কম সময়ৰ ভিতৰত জানিবলৈ চেষ্টা কৰি আছোঁ। আৰু আজিৰ এই ভিডিঅ' পাৰ্টটোৰ বিষয়বস্তু হৈছে আমাৰ ষ্টেট এক্সিকিউটিভৰ আজি আমি গভৰ্ণৰৰ বিষয়ে আলোচনা কৰিম। গতিকে প্ৰথমতে আমি গভৰ্ণৰৰ বিষয়ে চাম, তাৰপাছত আমি চিফ মিনিষ্টাৰ, তাৰপাছত আকৌ যোনটো ষ্টেটৰ ইউনিয়ন অফ মিনিষ্টাৰ থাকে বা আমাৰ যোনটো কাউন্সিল অফ মিনিষ্টাৰ থাকে সেইটো আলোচনা কৰিম। গতিকে আহক আমি আজিৰ এই পাৰ্টটোত গভৰ্ণৰৰ বিষয়ে কিছু ইনফৰমেশ্যন আমি চাম। গতিকে ইয়াত দিয়া আছে গভৰ্ণৰ। The governor is the constitutional head of the state and the same governor can act as a governor of more than one state. গতিকে গভৰ্ণৰ হ'ল কনষ্টিটিউচনেল হেড এখন ষ্টেটৰ। আমি জানো যে এখন ষ্টেটত CM থাকে, তেওঁ কেৱল মাত্ৰ ষ্টেট গভৰ্ণমেণ্টৰহে হেড। গোটেই ষ্টেটখনৰ এজ এ কনষ্টিটিউচনেল হেড হিচাপে কাম কৰে গভৰ্ণৰে, আৰু এজন গভৰ্ণৰে এখনতকৈ বেছি বা দুখন তিনিখন ষ্টেটৰো গভৰ্ণৰ হিচাপে এজন গভৰ্ণৰে কাৰ্যভাৰ গ্ৰহণ কৰিব পাৰে। তাৰপাছত আকৌ দিয়া আছে আণ্ডাৰ আৰ্টিকল 155 দ্য গভৰ্ণৰ ইজ এপইণ্টেড বাই দ্য প্ৰেচিডেণ্ট। গতিকে আণ্ডাৰ আৰ্টিকল 155ৰ মতে আমাৰ গভৰ্ণৰ এজন ষ্টেটৰ কাৰণে এপইণ্ট কৰে প্ৰেচিডেণ্টে। আমাক সুধি দিব পাৰে যে গভৰ্ণৰ এজন এপইণ্ট কৰাৰ দায়িত্ব কাৰ, প্ৰেচিডেণ্টৰ, আৰু কোনটো আৰ্টিকলৰ পৰিপ্ৰেক্ষিতত গভৰ্ণৰ এজন এপইণ্ট কৰিব পাৰে প্ৰেচিডেণ্টে। আৰ্টিকল নম্বৰ 155 আমি মনত ৰাখিব লাগিব। আকৌ তাৰপাছত দিয়া আছে আৰ্টিকল 156 states that the governor holds office during the pleasure of the president. গতিকে গভৰ্ণৰ এজনে অফিচ হোল্ড কৰে বা তেওঁ নিজৰ কাৰ্যভাৰ গ্ৰহণ কৰে প্লেজাৰ অফ দ্য প্ৰেচিডেণ্ট, মানে প্ৰেচিডেণ্টে যেতিয়া ইচ্ছা কৰে তেওঁক সেই পদটোৰ পৰা আঁতৰাই পঠাব পাৰে বা তেওঁ সেই পদটোৰ পৰা নিলম্বিত কৰিব পাৰে। গতিকে তেওঁ প্ৰেচিডেণ্টৰ মতেহে কাম কৰে। গতিকে নেক্সট দিয়া আছে কোৱালিফিকেশ্যন। গতিকে কোৱালিফিকেশ্যন কি লাগিব এজন মানুহ ষ্টেট এখনৰ গভৰ্ণৰ হিচাপে এপইণ্ট হ'বলৈ হ'লে। গতিকে ইয়াত দিয়া আছে আণ্ডাৰ আৰ্টিকল 158 কনষ্টিটিউশ্যন লেইজ ডাউন দ্য ফলোয়িং কণ্ডিশ্যনছ ফৰ দ্য গভৰ্ণৰ্ছ অফিচ। গতিকে গভৰ্ণৰ অফিচত এপইণ্ট হোৱাৰ কাৰণে বা গভৰ্ণৰ হিচাপে এপইণ্ট হোৱাৰ কাৰণে এইখিনি আমাক কোৱালিফিকেশ্যন লাগিব। হি মাষ্ট বি এ চিটিজেন অফ ইণ্ডিয়া, ন' ডাউট হি চিটিজেন অফ ইণ্ডিয়া এজন হ'বই লাগিব। তাৰপিছত আকৌ দিয়া আছে কমপ্লিটেড 35 years of age, ভেৰি ভেৰি ইম্পৰ্টেণ্ট। আমাক এক্সামত এই প্ৰশ্নটো সুধি দিয়াৰ খুব বেছি চান্স থাকে যে গভৰ্ণৰ হ'বলৈ বা গভৰ্ণৰ হিচাপে এপইণ্ট হ'বলৈ মিনিমাম এজৰ ৰিকুৱাৰমেণ্ট কিমান, 35 years। বা আমাক সুধি দিব পাৰে যে গভৰ্ণৰ এজন এপইণ্ট হ'বলৈ হ'লে তেওঁৰ বয়স কিমান হ'ব লাগিব, 35 years। তাৰপিছত দিয়া আছে চেল নট বি এ মেম্বাৰ অফ বোথ দ্য হাউচেছ অফ পাৰ্লিয়ামেণ্ট। গতিকে ইয়াত বোথ দ্য হাউচেছ দুয়োটা হাউচৰ কথা কোৱা হৈছে, পাৰ্লিয়ামেণ্টৰ ৰাজ্যসভা আৰু লোকসভা। গতিকে তেওঁ দুয়োটা হাউচৰে কোনো ধৰণৰ মেম্বাৰ হ'ব নোৱাৰিব। লগতে তেওঁ অফ এ হাউচ অফ লেজিছলেটিভ এছেম্বলি আৰু লেজিছলেটিভ কাউন্সিল। গতিকে তেওঁ ষ্টেটৰো যিখন আমাৰ লেজিছলেটিভ এছেম্বলি থাকে আৰু লেজিছলেটিভ কাউন্সিল থাকে তাৰো তেওঁ মেম্বাৰ হ'ব নোৱাৰিব, আৰু পাৰ্লিয়ামেণ্টৰ ৰাজ্যসভা আৰু লোকসভাৰো তেওঁ মেম্বাৰ হ'ব নোৱাৰিব। গতিকে তেওঁ এজন ইণ্ডিপেণ্ডেণ্ট মানুহ হ'ব লাগিব। আকৌ দিয়া আছে চেল নট হোল্ড অফিচ অফ প্ৰফিট। গতিকে তেওঁ গভৰ্ণৰ যোনটো তেওঁৰ ডিউটি গভৰ্ণৰ হিচাপে তাৰ বাহিৰে তেওঁৰ বাকী কোনো ধৰণৰ নিজা কাম থাকিব নালাগিব। তাৰপিছত নেক্সট দিয়া আছে চেলাৰী এণ্ড এলাৱেঞ্চেছ। গতিকে চেলাৰী আৰু এলাৱেঞ্চেছ তেওঁৰ কেনেকুৱা ইয়াত দিয়া আছে ইউজ হিজ অফিচ ৰেচিডেণ্ট ৰাজভৱন। গতিকে তেওঁৰ যোনটো চৰকাৰৰ ফালৰ পৰা এটা ঘৰ প্ৰভাইড কৰা হয় তেওঁ থকাৰ বাবে সেইটো আমি ৰাজভৱন বুলি কওঁ। উইদাউট পে'মেণ্ট অৰ ৰেণ্ট। গতিকে তাৰ বাবে তেওঁ কোনো ধৰণৰ পে'মেণ্ট বা ভাড়া দিবলগীয়া নহয়। আকৌ দিয়া আছে when some person is appointed as a governor of 2 or more states, the emoluments and allowances payable to him are shared by the states as determined by the president. গতিকে যেতিয়া এজন গভৰ্ণৰে ছাপ'জ কি ধৰি ল'লোঁ আমি এ আৰু বি দুখন ষ্টেট, আৰু এজন গভৰ্ণৰে এই দুখন ষ্টেটৰো দায়িত্বভাৰ গ্ৰহণ কৰি আছে, তেতিয়াহ'লে এওঁ যিমানখিনি চেলাৰী পাব, যিমানবিলাক তেওঁৰ এলাউঞ্চেছ থাকিব, সেই গোটেইখিনি এই দুয়োখন ষ্টেটক প্ৰেচিডেণ্টে ভাগ কৰি দিব আৰু দুয়োখন ষ্টেটে পে'মেণ্ট কৰিব। গতিকে এইখিনি হ'ল তেওঁৰ এলাউঞ্চৰ লগত জড়িত ইনফৰমেশ্যন। আৰু তেওঁৰ চেলাৰী হ'ল পাৰ মান্থ 1.1 লাখ, ভেৰি ভেৰি ইম্পৰ্টেণ্ট। তাৰপিছত দিয়া আছে অ'থ। তেওঁৰ শপত গ্ৰহণ অনুষ্ঠান কোনে এডমিনিষ্টাৰ কৰে। তেওঁ ধৰি ল'লোঁ আমাৰ অসমৰ তেওঁ এজন গভৰ্ণৰ অসমৰ কাৰণে এপইণ্ট হৈছে। গতিকে তেওঁক অসমৰ যিখন হাইকোৰ্ট থাকিব, হাইকোৰ্টৰ চিফ জাষ্টিছজনে তেওঁৰ শপত গ্ৰহণ অনুষ্ঠান
তেওঁক শপত গ্ৰহণ কৰাব আৰু যদি হাইকোৰ্টৰ চিফ জাষ্টিছ অনুপস্থিত থাকে তেতিয়াহ'লে ছিনিয়ৰ মোষ্ট জাজ অসমৰ হাইকোৰ্টৰ ছিনিয়ৰ মোষ্ট জাজজনে তেওঁৰ শপত গ্ৰহণ অনুষ্ঠানটো চলাই নিব গতিকে ইয়াত সেই কথাটোকে কোৱা হৈছে যে হিজ oath is administered by the chief justice of the concerned state high court গতিকে যিখন ষ্টেটত তেওঁ এপইণ্ট কৰা হয় সেই ষ্টেটখনৰ হাইকোৰ্টৰ চিফ জাষ্টিছে তেওঁ শপত গ্ৰহণ কৰায় নেক্সট আছে এণ্ড ইন হিজ এবচেঞ্চ গতিকে তেওঁ যদি এবচেণ্ট থাকে তেতিয়াহ'লে দ্য ছিনিয়ৰ মোষ্ট জাজ অফ দ্য কোৰ্ট গতিকে আমাক এক্সামত সুধি দিব পাৰে যে গভৰ্ণৰ এজনৰ oath কৰোৱাৰ বা আমাৰ শপত গ্ৰহণ অনুষ্ঠান এডমিনিষ্টাৰ কৰাৰ দায়িত্ব কাৰ প্ৰেচিডেণ্টৰ চিফ মিনিষ্টাৰৰ ভাইচ প্ৰেচিডেণ্টৰ তাৰপাছত আকৌ অপশ্যন দিব চিফ জাষ্টিছ অফ ইণ্ডিয়া বা চিফ জাষ্টিছ অফ হাইকোৰ্ট গতিকে এইকেইটা আমি মনত ৰাখিব লাগিব চিফ জাষ্টিছ অফ কনচাৰ্ণ্ড হাইকোৰ্ট তাৰপাছত আকৌ দিয়া আছে আকৌ আমাক এটা কুৱেশ্যন দি দিব পাৰে যে চিফ জাষ্টিছ অফ হাইকোৰ্টৰ এবচেণ্টত গভৰ্ণৰৰ যোনটো শপত গ্ৰহণ অনুষ্ঠান সেইটো কোনে চলায় তেতিয়াহ'লে আমি ক'ব ছিনিয়ৰ মোষ্ট জাজ অফ দ্য হাইকোৰ্ট যোনখন ষ্টেটত তেওঁ এপইণ্ট কৰিব সেইখন ষ্টেটৰ হাইকোৰ্টৰ ছিনিয়ৰ মোষ্ট জাজে কৰায় যদি আমাৰ চিফ জাষ্টিছ উপস্থিত নাথাকে তাৰপিছত দি আছে টেনিয়ৰ অফ গভৰ্ণৰ গতিকে গভৰ্ণৰৰ কাৰ্যকাল কিমান বছৰ ইয়াত দি আছে দ্য গভৰ্ণৰ শ্বেল হোল্ড অফিচ ডিউৰিং দ্য প্লেজাৰ অফ দ্য প্ৰেচিডেণ্ট গতিকে তেওঁ প্ৰেচিডেণ্টৰ ছত্ৰছায়াতহে নিজৰ অফিচৰ কাৰ্যভাৰ গ্ৰহণ কৰে আকৌ দি আছে মে ৰিজাইন বাই ৰাইটিং আণ্ডাৰ হিজ হেণ্ড এড্ৰেছ টু দ্য প্ৰেচিডেণ্ট গতিকে গভৰ্ণৰ এজনে ৰিজাইন কৰিব পাৰে তেওঁৰ ৰেজিগনেশ্যন লেটাৰ প্ৰেচিডেণ্টলৈকে লিখি পিনে গতিকে এই কথাটো মনত ৰাখিব লাগিব যে গভৰ্ণৰ এজনে যদিহে ৰিজাইন কৰিব লাগে তেতিয়াহ'লে তেওঁ যোনটো ৰেজিগনেশ্যন লেটাৰ সেইটো কাক এড্ৰেছ কৰি লিখিব প্ৰেচিডেণ্টক এড্ৰেছ কৰি লিখিব ভেৰি ভেৰি ইম্পৰ্টেণ্ট তাৰপিছত আকৌ দি আছে হোল্ড অফিচ ফৰ এ পিৰিয়ড অফ 5 years গতিকে তেওঁৰ নৰ্মেল অফিচ পিৰিয়ড হ'ল 5 years তাৰপিছত আকৌ দি আছে গভৰ্ণৰ শ্বেল হোল্ড অফিচ আনটিল হিজ ছাকচেছৰ এণ্টাৰ্ছ আপন হিজ অফিচ গতিকে গভৰ্ণৰ এজনে তেতিয়ালৈকে অফিচ কাৰ্যভাৰ গ্ৰহণ কৰে যেতিয়ালৈকে নতুন এজন গভৰ্ণৰ আহি তেওঁৰ ছিটটো নলয় গতিকে এইখিনি আছিলে তেওঁৰ টেনিয়ৰ অফ গভৰ্ণমেণ্টৰ বিষয় আকৌ তেওঁৰ কিছুমান কাম কাজ আছে বা তেওঁৰ ফাংচন আছে বা তেওঁৰ পাৱাৰ আছে কিছুমান সেই পাৱাৰবিলাক আমি ভাগ কৰি কিনে পঢ়িম তেওঁৰ কেইটামান পাৱাৰক আমি এক্সিকিউটিভ পাৱাৰত ভাগ কৰিম লেজিছলেটিভ ফাইনেন্সিয়েল জুডিচিয়েল আৰু ইমাৰ্জেঞ্চি এই গোটেইকেইটা পাৱাৰ আমি 1 by 1 ষ্টাডি কৰিম গতিকে ইয়াত দিয়া আছে এক্সিকিউটিভ পাৱাৰ গতিকে গভৰ্ণৰৰ এক্সিকিউটিভ পাৱাৰ কেনেধৰণৰ ইয়াত দিয়া আছে The executive power of the state shall be vested with the governor and shall be exercised by him either directly or through officers subordinate to him in accordance with the constitution. These powers are গতিকে গভৰ্ণৰ এজনে ষ্টেট এখনৰ অল এক্সিকিউটিভ কাম কাজবিলাক তেওঁৰ নামতেই কৰা হয় যদিওবা কাউন্সিল অফ মিনিষ্টাৰে কৰে গভৰ্ণৰৰ নামত কৰে যেনেধৰণে আমি চেণ্টাৰৰ ক্ষেত্ৰত কাউন্সিল অফ মিনিষ্টাৰৰ যোনখন থাকে আমাৰ কাউন্সিল অফ মিনিষ্টাৰৰ কাম কাজবিলাক বা PMA যিবিলাক কাম কাজ কৰে সেইবিলাক অন বিহাফ অফ প্ৰেচিডেণ্ট কৰে সেই একেধৰণে আমাৰ ষ্টেট এখনৰ কাউন্সিল অফ মিনিষ্টাৰে কামবিলাক কৰে অন বিহাফ অফ দ্য গভৰ্ণৰ তাৰপিছত আকৌ দিয়া আছে অল এক্সিকিউটিভ একশ্যনছ অফ দ্য গভৰ্ণমেণ্ট অফ এ ষ্টেট আৰ ফৰ্মেলি টেকেন ইন হিজ নেম মানে ইয়াত গভৰ্ণৰৰ কথা কোৱা হৈছে গতিকে এই কথাখিনিকে ক'লোঁ যে যিমানবিলাক এক্সিকিউটিভ কাম থাকে সেই গোটেইবিলাক গভৰ্ণৰৰ নামতেই কৰা হয় ইয়াত দিয়া আছে হি কেন মেক ৰুলছ ফৰ মোৰ কনভিনিয়েঞ্চ ট্ৰানজেকশ্যন অফ দ্য বিজনেছ অফ এ ষ্টেট গভৰ্ণমেণ্ট গতিকে ষ্টেট গভৰ্ণমেণ্টৰ বিজনেছবিলাক সুচাৰুৰূপে পৰিচালনা কৰাৰ বাবে তেওঁ বিভিন্ন ধৰণৰ ৰুলবিলাক বনাব পাৰে গভৰ্ণৰে আকৌ নেক্সট দিয়া আছে এপইণ্টছ দ্য এডভোকেট জেনেৰেল অফ এ ষ্টেট গতিকে ষ্টেটৰ কাৰণে এডভোকেট জেনেৰেল এপইণ্ট কৰে গভৰ্ণৰে ষ্টেট ইলেকশ্যন কমিশ্যনাৰ তেওঁ এপইণ্ট কৰে চেয়াৰমেন এণ্ড মেম্বাৰ্ছ অফ ষ্টেট পাব্লিক ছাৰ্ভিচ কমিশ্যন গতিকে ষ্টেটৰ যিবিলাক পাব্লিক ছাৰ্ভিচ কমিশ্যন আছে তাৰ চেয়াৰমেন আৰু মেম্বাৰক এপইণ্ট কৰে গভৰ্ণৰে আৰু ইউনিভাৰ্চিটিবিলাকত যিমানবিলাক ভাইচ চেঞ্চেলৰ থাকে সেইবিলাককো গভৰ্ণৰে এপইণ্ট কৰে গতিকে এইবিলাক হ'ল তেওঁৰ এক্সিকিউটিভ পাৱাৰ তাৰপিছত দিয়া আছে হি কেন চিক এনি ইনফৰ্মেশ্যন ৰিলেটিং টু দ্য এডমিনিষ্ট্ৰেশ্যন অফ দ্য এফেয়াৰ্ছ অফ দ্য ষ্টেট এণ্ড প্ৰপ'জেলছ ফৰ লেজিছলেশ্যন ফ্ৰম দ্য চিফ মিনিষ্টাৰ্ছ গতিকে তেওঁ যিকোনো ধৰণৰ ইনফৰ্মেশ্যন বিচাৰিলে তেওঁ এই ইনফৰ্মেশ্যনবিলাক পোৱাৰ অধিকাৰী তেওঁ গতিকে এইখিনি আছিলে তেওঁৰ এক্সিকিউটিভ পাৱাৰ তাৰপাছত দিয়া আছে লেজিছলেটিভ পাৱাৰ্ছ গতিকে তেওঁৰ লেজিছলেটিভ পাৱাৰ্ছবিলাক আমি আলোচনা কৰিম গতিকে ইয়াত দিয়া আছে গভৰ্ণৰ ইজ এন ইণ্টিগ্ৰেল পাৰ্ট অফ দ্য ষ্টেট লেজিছলেচাৰ গতিকে তেওঁ ষ্টেট লেজিছলেচাৰৰ এটা ইণ্টিগ্ৰেল পাৰ্ট যদিওবা তেওঁ ষ্টেট লেজিছলেটিভ এছেম্বলি বা ষ্টেট যোনখন আমাৰ ইউনিয়ন অফ কাউন্সিল থাকে বা মেম্বাৰ অফ কাউন্সিল থাকে তাৰ যদিওবা মেম্বাৰ নহয় তথাপি তেওঁ এটা ইণ্টিগ্ৰেল পাৰ্ট ষ্টেট লেজিছলেচাৰৰ ইয়াত দিয়া আছে হি হেজ দ্য ৰাইট টু এড্ৰেছিং এণ্ড চেণ্ডিং মেছেজেছ এণ্ড অফ চামিং প্ৰৰোগিং এণ্ড ডিজলভিং দ্য ষ্টেট এছেম্বলি গতিকে তেওঁ এখন মিটিং অৰ্গেনাইজো কৰিব পাৰে সেই মিটিংখন তেওঁ ডিজলভো কৰিব পাৰে বা তেওঁ
পোষ্টপনো কৰিব পাৰে লগতে তেওঁ ডিজলভ কৰাৰো ক্ষমতা থাকে ষ্টেট এছেম্বলিখনক তেওঁ ডিজলভ কৰিব পাৰে আকৌ দিয়া আছে হি হেজ দ্য পাৱাৰ অফ নমিনেট ওৱান মেম্বাৰ অফ এংলো ইণ্ডিয়ান কমিউনিটি টু দ্য লেজিছলেটিভ এছেম্বলি অফ দ্য ষ্টেট গতিকে দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট আমাক সুধি দিব পাৰে ষ্টেট লেজিছলেটিভ এছেম্বলিৰ কাৰণে কিমানজন এংলো ইণ্ডিয়ান মেম্বাৰক গভৰ্ণৰে এপইণ্ট কৰিব পাৰে তেতিয়াহ'লে আমি ক'ব লাগিব যে একজন গভৰ্ণৰে এংলো ইণ্ডিয়ান মেম্বাৰক এপইণ্ট কৰিব পাৰে ষ্টেট লেজিছলেটিভ এছেম্বলিৰ কাৰণে তাৰপিছত আকৌ দি আছে হি নমিনেটছ 1/6 মেম্বাৰ্ছ অফ লেজিছলেটিভ কাউঞ্চিল গতিকে যিমানবিলাক লেজিছলেটিভ কাউঞ্চিলৰ মেম্বাৰ থাকে তাৰে 6জনৰ ভিতৰত এজন গভৰ্ণৰে এপইণ্ট কৰে বা নমিনেট কৰে তাৰপিছত দিয়া আছে ফাইনেন্সিয়েল পাৱাৰ গভৰ্ণৰৰ কেনেধৰণৰ ফাইনেন্সিয়েল পাৱাৰ থাকে ইয়াত দিয়া আছে ষ্টেট বাজেট ইজ লেড বিফৰ দ্য ষ্টেট লেজিছলেচাৰ বাই হিম গতিকে ষ্টেট লেজিছলেচাৰৰ ষ্টেট বাজেটৰ কাৰণে প্ৰস্তুতি তেওঁ আগবঢ়ায় তাৰপিছত আকৌ দিয়া আছে হি কনষ্টিটিউটছ আ ষ্টেট ফাইনেন্স কমিশ্যন আফটাৰ এভৰি 5 years টু ৰিভিউ দ্য ফাইনেন্সিয়েল পজিশ্যন অফ দ্য পঞ্চায়তছ এণ্ড মিউনিচিপালিটিজ গতিকে আমি জানো যিবিলাক আৰ্বান লোকেল বডি আছে সেইবিলাকক আমি মিউনিচিপালিটি বুলি কওঁ আৰু যিবিলাক ভিলেজ লোকেল বডি আছে সেইবিলাকক আমি পঞ্চায়ত বুলি কওঁ গতিকে পঞ্চায়ত আৰু ভিলেজ লোকেল বডি পঞ্চায়ত আৰু আৰ্বান লোকেল বডি মিউনিচিপালিটিজ এওঁলোকৰ ফাইনেন্সিয়েল কণ্ডিশ্যনবিলাক চোৱা চিতা কৰাৰ কাৰণে প্ৰত্যেক ইয়াত দিয়া আছে হি কনষ্টিটিউট এ ষ্টেট ফাইনেন্স কমিশ্যন আফটাৰ এভৰি 5 years গতিকে প্ৰত্যেক 5 বছৰৰ মূৰে মূৰে তেওঁ এখন ষ্টেট ফাইনেন্স কমিশ্যনৰ গঠন কৰে যিয়ে ৰিভিউ কৰে আমাৰ এই ভিলেজৰ লোকেল বডি পঞ্চায়ত আৰু আৰ্বান লোকেল বডি মিউনিচিপালিটিজৰ ফাইনেন্সিয়েল কণ্ডিশ্যনবিলাক বা তেওঁলোকক গ্ৰাণ্ট প্ৰভাইড কৰিবলৈ হ'লে গ্ৰাণ্ট প্ৰভাইড কৰে গতিকে এনেধৰণৰ ফাইনেন্সিয়েল কাম কাজবিলাক গভৰ্ণৰে চোৱা চিতা কৰে তাৰপিছত তেওঁৰ জুডিচিয়েল পাৱাৰ কি বা ন্যায়িক শক্তি তেওঁৰ কি থাকে গতিকে ইয়াত দিয়া আছে যে তেওঁ গ্ৰেণ্ড পাৰ্ডন কৰিব পাৰে কোনো এটা অপৰাধীক ক্ষমা কৰিব পাৰে বা তেওঁৰ অপৰাধ তেওঁৰ শাস্তিৰ দিন কিছুদিনৰ কাৰণে পষ্টপন কৰিব পাৰে বা তেওঁক কিছু ৰিলিফ দিব পাৰে তাৰপিছত তেওঁক সেই পানিছমেণ্টৰ পৰা সম্পূৰ্ণৰূপে বৰি কৰিও দিব পাৰে তাৰপিছত ইয়াত দিয়া আছে remit and commute the sentence of any person convicted of any offence against any law relating to a matter to which the executive power of the state extends গতিকে তেওঁ এজন অপৰাধীক ক্ষমা কৰিব পাৰে বা তেওঁ অপৰাধীজনৰ কাৰ্যকাল বা তেওঁৰ ক্ষমাৰ যিখিনি তেওঁক যদি 6 বছৰৰ কাৰণে জেল দিয়ে তেওঁ সেইটো বঢ়াই দিব পাৰে বা কিছু ৰিলিফ দি পিনে কমাই দিব পাৰে গতিকে এনেধৰণৰ জুডিচিয়েল পাৱাৰবিলাক গভৰ্ণৰৰ থাকে তাৰপিছত দিয়া আছে হি কেনট পাৰ্ডন এ ডেথ চেণ্টেন্স ইভেন ইফ এ ষ্টেট ল প্ৰভাইডছ ফৰ ডেথ চেণ্টেন্স গতিকে যদি অপৰাধী এজনক মৃত্যুদণ্ড দিয়া হয় তেতিয়াহ'লে কিন্তু এই মৃত্যুদণ্ডৰ ক্ষমা গভৰ্ণৰে দিব পৰা অধিকাৰ তেওঁৰ নাথাকে তাৰপিছত দিয়া আছে ইমাৰ্জেঞ্চি পাৱাৰ গতিকে গভৰ্ণৰৰ কি ইমাৰ্জেঞ্চি পাৱাৰ থাকে আমি চাম ইয়াত দিয়া আছে দ্য গভৰ্ণৰ হেজ ন' ইমাৰ্জেঞ্চি পাৱাৰ টু কাউণ্টাৰ এক্সটাৰ্নেল এগ্ৰেশ্যন আৰু আৰ্মড ৰেবেলিয়ন গতিকে আমি জানো যে এক্সটাৰ্নেল এগ্ৰেশ্যন আৰু আৰ্মড ৰেবেলিয়নৰ ক্ষেত্ৰত নেশ্যনেল ইমাৰ্জেঞ্চি ঘোষণা কৰিব পাৰি আৰু সেইটো কেৱল মাত্ৰ কৰিব পাৰে প্ৰেচিডেণ্টেহে কিন্তু আমাৰ যোনটো ষ্টেটৰ কাৰণে গভৰ্ণৰ থাকে তেওঁৰ এই ইমাৰ্জেঞ্চি চিটুৱেশ্যনৰ লগত ডিল কৰাৰ কাৰণে কোনো ধৰণৰ অধিকাৰ নাথাকে নেক্সট যি আছে হি ৰিপৰ্টছ টু দ্য প্ৰেচিডেণ্ট গতিকে তেওঁ সেনেকুৱা ধৰণৰ কিবা চিটুৱেশ্যন আহি পৰিলে তেওঁ প্ৰেচিডেণ্টক ৰিপৰ্ট কৰে এণ্ড ইফ the state government is not running constitutionally and recommends to the union government গতিকে যদি state government এখন constitutionৰ আণ্ডাৰত থাকি ফাংচন কৰাৰ বাবে অসমৰ্থ হয় তেতিয়াহ'লে গভৰ্ণৰে প্ৰেচিডেণ্টক ৰিপৰ্ট কৰে আৰু প্ৰেচিডেণ্টৰ থ্ৰুৱেদি তাত প্ৰেচিডেণ্ট ৰুল আৰ্টিকল 356 ইম্প'জ কৰি দিয়া হয় ইয়াত সেই কথাখিনিকে কোৱা হৈছে যে if the state government is not running constitutionally and recommends to the union government president's rule when president's rule came into force in any state the governor runs the state with the help of advisor on behalf of the president গতিকে প্ৰেচিডেণ্টৰ এডভাইচত বা প্ৰেচিডেণ্টে এপইণ্ট কৰা এজন মানুহৰ এডভাইচত গভৰ্ণৰে গোটেই ষ্টেটখন চোৱা চিতা কৰে বা চলাই নিয়ে এডমিনিষ্ট্ৰেটিভ কাম কাজবিলাক যেতিয়া আৰ্টিকল 356 ইম্প'জ কৰা হয় বা প্ৰেচিডেণ্ট ৰুল এখন ষ্টেটত ইম্প'জ কৰা হয় গতিকে এইখিনি আছিলে আমাৰ গভৰ্ণৰৰ বিষয়ে ইনফৰ্মেশ্যন খুব ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন আমি আলোচনা কৰিলোঁ তেওঁৰ বিভিন্ন ধৰণৰ পাৱাৰবিলাক আমি চালোঁ এক্সিকিউটিভ পাৱাৰ লেজিছলেটিভ পাৱাৰবিলাক চালোঁ তাৰপিছতে ফাইনেন্সিয়েল পাৱাৰ চালোঁ জুডিচিয়েল পাৱাৰ চালোঁ আৰু তাৰ ইমাৰ্জেঞ্চি পাৱাৰবিলাক চালোঁ গতিকে আমি তাৰ আগতে আলোচনা কৰিলোঁ তেওঁৰ শপত গ্ৰহণ কৰাইছিলে হাইকোৰ্টৰ চিফ জাষ্টিছে আৰু যদি হাইকোৰ্টৰ চিফ জাষ্টিছ নাথাকে তেতিয়াহ'লে ছিনিয়ৰ মষ্ট জাজ অফ হাইকোৰ্টে তেওঁৰ শপত গ্ৰহণ অনুষ্ঠান কৰিছিলে টেনিয়ৰ আছিলে তেওঁৰ 5 বছৰ কিন্তু তেওঁ প্ৰেচিডেণ্টে যেতিয়াই ইচ্ছা কৰে ৰিমুভ কৰিব পাৰে আৰু তেওঁ অফিচটো হোল্ড কৰে যেতিয়ালৈকে এজন নতুন গভৰ্ণৰ আহি তেওঁৰ চিটটো গ্ৰহণ নকৰে
তাৰপাছত আকৌ আমি আলোচনা কৰিছিলোঁ কোৱালিফিকেশ্যন তেওঁ এজন ভাৰতীয় ব্যক্তি হ'ব লাগিব লগতে তেওঁ মিনিমাম এজ 35 ইয়াৰ্ছ হ'ব লাগিব আৰু তেওঁ কোনো ধৰণৰ ৰাজ্যসভা বা লোকসভাৰ মেম্বাৰ হ'ব নালাগিব বা ষ্টেট লেজিছলেটিভ এছেম্বলি বা লেজিছলেটিভ কাউন্সিলৰো তেওঁ মেম্বাৰ হ'ব নালাগিব গতিকে এইখিনি আছিলে তেওঁৰ কোৱালিফিকেশ্যন আৰু তেওঁৰ মান্থলি চেলাৰী আছিলে 1.1 লাখ তাৰপাছত আমি গভৰ্ণৰৰ বিষয়ে এই ইনফৰমেশ্যনখিনি চাইছিলোঁ যে এপইণ্টেড বাই গভৰ্ণৰ এজনক এপইণ্ট কৰে প্ৰেচিডেণ্টে গতিকে ভিডিঅ'টো চাই যদি ইনফৰ্মেটিভ পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ জনালোঁ থেংকছ ফৰ ৱাচিং ধন্যবাদ নমস্কাৰ বন্ধুসকল আমি আলোচনা কৰি আছোঁ ইণ্ডিয়ান পলিটি পইণ্ট ৱাইজ গতিকে আমি লাষ্ট পাৰ্টত আমি সুপ্ৰিম কোৰ্টৰ পাৰ্ট নম্বৰ 3 আলোচনা কৰিছিলোঁ আমি সুপ্ৰিম কোৰ্টৰ গোটেইখিনি ইনফৰমেশ্যন পাৰ্ট 1 পাৰ্ট 2 আৰু পাৰ্ট 3 ইতিমধ্যে আলোচনা কৰিছোঁ গতিকে সুপ্ৰিম কোৰ্টৰ ৰিগাৰ্ডিং ইনফৰমেশ্যনবিলাক আপোনালোকে চাবলৈ প্ৰিভিয়াছ ভিডিঅ'বিলাক চাই ল'বলৈ অনুৰোধ জনালোঁ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই ল'বলৈ অনুৰোধ জনালোঁ যাতে আমি প্ৰত্যেকটো ভিডিঅ' আপোনালোকে চাব পাৰে আৰু পৰীক্ষাৰ বাবে যাতে ভালদৰে প্ৰিপেয়াৰ হ'ব পাৰে সুপ্ৰিম কোৰ্টৰ ক্ষেত্ৰত আমি চাইছিলোঁ যে আৰ্টিকল 124ত সুপ্ৰিম কোৰ্টে আমি আৰ্টিকল 124ৰ দ্বাৰা সুপ্ৰিম কোৰ্ট আমি পাব পাৰোঁ সংবিধানৰ ক্ষেত্ৰত গতিকে আমাৰ সংবিধানৰ 124 নম্বৰ আৰ্টিকলে সুপ্ৰিম কোৰ্টৰ লগত ডিল কৰে গতিকে সুপ্ৰিম কোৰ্টৰ লগত ৰিগাৰ্ডিং যিমানবিলাক ইনফৰমেশ্যন আছে আমি আলোচনা কৰিছোঁ আপোনালোকে চাই ল'ব গতিকে আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম দ্য নেশ্যনেল জুডিচিয়েল এপইণ্টমেণ্ট কমিশ্যন এক্ট 2014 গতিকে আমি যিহেতু সুপ্ৰিম কোৰ্টত আমাৰ জুডিচিয়েল ছিষ্টেমৰ কথাই আলোচনা কৰিছোঁ আমি এই টপিকটো আলোচনা কৰিলোঁ এতিয়া গতিকে ইয়াত দিয়া ইনফৰমেশ্যনখিনি হ'ল দ্য বিল হেজ বিন ইন্ট্ৰডিউচড ইন কনজাংশ্যন উইথ দ্য কনষ্টিটিউশ্যনেল বিল 2014 এমেণ্ডছ প্ৰভিজন ৰিলেটেড টু এপইণ্টমেণ্ট এণ্ড ট্ৰান্সফাৰ অফ জাজেছ টু দ্য হায়াৰ জুডিচিয়াৰী গতিকে জাজবিলাকৰ হায়াৰ জুডিচিয়াৰীত এপইণ্টমেণ্ট বা ডিষ্ট্ৰিক্ট কোৰ্টৰ পৰা হাইকোৰ্ট বা হাইকোৰ্টৰ পৰা সুপ্ৰিম কোৰ্টত তেওঁলোকৰ এপইণ্টমেণ্ট কিদৰে হ'ব তাৰপাছত তেওঁলোকৰ ট্ৰান্সফাৰ কিদৰে হ'ব কি পৰিপ্ৰেক্ষিতত বা কি গ্ৰাউণ্ডত তেওঁলোকক কিহৰ বেচিছত ট্ৰান্সফাৰ কৰা হ'ব এই গোটেইবিলাক কথা চালি জাৰি চোৱাৰ বাবে এখন নেশ্যনেল জুডিচিয়েল এপইণ্টমেণ্ট কমিশ্যন 2014 এক্ট পাছ কৰা হৈছিলে তাৰপাছত দিয়া আছে ইট এষ্টাব্লিছেছ এ নেশ্যনেল জুডিচিয়েল এপইণ্টমেণ্ট কমিশ্যন to make recommendations to the president on appointment and transfer of judges to the higher judiciary গতিকে এওঁলোকে ৰিকমেণ্ডেশ্যন বেচিকেলি এওঁলোকে ৰিকমেণ্ডেশ্যন দিয়ে যাতে তেওঁলোকৰ এপইণ্টমেণ্টৰ ক্ষেত্ৰত সুপ্ৰিম কোৰ্টৰ জাজ বা হাইকোৰ্টৰ জাজ তেওঁলোকে এপইণ্টমেণ্টৰ ক্ষেত্ৰত প্ৰেচিডেণ্টৰ লগত এটা ডিছকাশ্যনত পাৰ্ট ল'ব পাৰে আৰু যাতে এটা ডিছকাশ্যনৰ থ্ৰুদি এই জাজবিলাকক এপইণ্ট কৰিব পাৰে গতিকে সেইকাৰণে নেশ্যনেল জুডিচিয়েল এপইণ্টমেণ্ট এক্ট 2014 ইন্ট্ৰডিউচ কৰা হৈছিলে গতিকে বিশেষকৈ আমি এই এক্টখনৰ কাম কাজটো মনত ৰাখিব লাগিব যে তেওঁলোকে মেইনলি ৰিকমেণ্ডেশ্যনছ দিছিলে আৰু দিয়ে আৰু এই এপইণ্টমেণ্ট কমিশ্যনখনৰ বিশেষকৈ মেম্বাৰ কোন কোন হয় সেইটো আমি মনত ৰাখিব লাগিব এক্সাম পাৰ্চপেক্টিভৰ কাৰণে গতিকে ইয়াত দিয়া আছে দ্য NJSC বা যোনটো নেশ্যনেল জুডিচিয়েল এপইণ্টমেণ্ট কমিশ্যন এক্ট 2014 ষ্টেটছ ডেট দ্য NSC চেল কম্প্ৰাইজ গতিকে এপইণ্টমেণ্ট কমিশ্যনখন কি মেম্বাৰেৰে গঠিত হ'ব ইয়াত দি আছে চিফ জাষ্টিচ অফ ইণ্ডিয়া প্ৰথমতেই তেওঁ এজন মেম্বাৰ হ'বই লাগিব তাৰপাছত দি আছে 2 আদাৰ ছিনিয়ৰ মষ্ট জাজ অফ দ্য সুপ্ৰিম কোৰ্ট গতিকে 2জন ছিনিয়ৰ মষ্ট জাজ অফ দ্য সুপ্ৰিম কোৰ্ট এই কমিশ্যনখনৰ মেম্বাৰ নেক্সট দি আছে ইউনিয়ন মিনিষ্টাৰ ফৰ ল এণ্ড জাষ্টিচ গতিকে ল আৰু জাষ্টিচৰ মিনিষ্ট্ৰীৰ ইউনিয়ন মিনিষ্টাৰজন এই কমিশ্যনখনৰ মেম্বাৰ তাৰপাছত দি আছে 2 এমিনেণ্ট পাৰ্চন টু বি নমিনেটেড বাই প্ৰাইম মিনিষ্টাৰ গতিকে প্ৰাইম মিনিষ্টাৰে নমিনেট কৰা 2জন মানুহ বা 2জন ব্যক্তি এই কমিশ্যনখনৰ মেম্বাৰ হ'ব পাৰিব তাৰপিছত দিয়া আছে দ্য CJI এণ্ড দ্য লিডাৰ অফ অপজিশ্যন অফ লোক সভা গতিকে লোকসভাত লিডাৰ অফ অপজিশ্যনৰ এই কমিশ্যনখনৰ মেম্বাৰ হ'ব লাগিব গতিকে এই কমিশ্যনখনৰ মেম্বাৰ কেইজন আমি মনত ৰাখিব লাগিব যে CJI চিফ জাষ্টিচ অফ ইণ্ডিয়া ছিনিয়ৰ মষ্ট জাজ অফ দ্য সুপ্ৰিম কোৰ্ট 2জন তাৰপিছত ল মিনিষ্টাৰ ইউনিয়ন ল মিনিষ্টাৰ ল এণ্ড জাষ্টিচৰ তাৰপিছত প্ৰেচিডেণ্ট প্ৰাইম মিনিষ্টাৰে নমিনেট কৰা 2জন এমিনেণ্ট পাৰ্চন তাৰপাছত লোকসভাৰ অপজিশ্যনৰ লিডাৰ গতিকে এইকেইজন থাকিব লাগিব এই কমিশ্যনখনৰ মেম্বাৰ হিচাপে তাৰপিছত দিয়া আছে দ্য ফাংচনছ অফ NJSC বা নেশ্যনেল জুডিচিয়েল এপইণ্টমেণ্ট কমিশ্যনখনৰ 2014 খনৰ ফাংচন কি এই ফাংচনটো আমি মনত ৰাখিব লাগে এক্সাম পাৰ্চপেক্টিভৰ কাৰণে ইয়াত দিয়া আছে যে ইনক্লুড মেকিং ৰিকমেণ্ডেশ্যনছ ফৰ এপইণ্টমেণ্ট অফ CJI গতিকে CJI চিফ জাষ্টিচ অফ ইণ্ডিয়া এপইণ্ট কৰাৰ কাৰণে সুপ্ৰিম কোৰ্টৰ জাজ এপইণ্ট কৰাৰ কাৰণে চিফ জাষ্টিচ এণ্ড আদাৰ জাজ অফ দ্য হাইকোৰ্ট এপইণ্ট কৰাৰ কাৰণে এণ্ড ট্ৰান্সফাৰ অফ আদাৰ হাইকোৰ্ট জাজেছ গতিকে হাইকোৰ্টৰ জাজবিলাকৰ ট্ৰান্সফাৰৰ ক্ষেত্ৰত হাইকোৰ্টৰ চিফ জাষ্টিচ এপইণ্টমেণ্টৰ ক্ষেত্ৰত হাইকোৰ্টৰ জাজ এপইণ্টমেণ্টৰ ক্ষেত্ৰত সুপ্ৰিম কোৰ্টৰ জাজ এপইণ্টমেণ্টৰ ক্ষেত্ৰত আৰু CJI এপইণ্টমেণ্টৰ ক্ষেত্ৰত এই কমিটিখনে প্ৰেচিডেণ্টৰ লগত লগ লাগি কাম কাজ কৰিব বুলি ইয়াত কোৱা হৈছে তেওঁলোকৰ সেইখিনি হ'ব মেইন কাম তাৰপিছত দিয়া আছে ইয়াত নেশ্যনেল জুডিচিয়েল এপইণ্টমেণ্ট কমিশ্যন 2014 shall elicit the views of the governor and chief ministers of the state before making recommendations তাৰপিছত আকৌ দিয়া আছে
National Judicial Appointment Commission shall not recommend a person for appointment if any two member of the recommendation do not agree to such recommendations. গতিকে যদি এই ৰিকমেণ্ডেশ্যনখনে ধৰি লওঁ এই কমিশ্যনখনে বা কমিটিখনে এজন মানুহক হাইকোৰ্টৰ চিফ জাষ্টিচ হিচাপে এপইণ্ট কৰিব বিচাৰিলে, কিন্তু এই কমিশ্যনখনৰে দুজন মানুহেই যদি এই এপইণ্টমেণ্টটো অপ'জ কৰে বা বিৰোধিতা কৰে, তেতিয়াহ'লে এই মানুহজনক কেতিয়াও এপইণ্টমেণ্ট কৰিব নোৱাৰিব। গতিকে এই মানুহজনক এই দুজন মানুহে যেতিয়া এগেইনষ্টত ভোট কৰিব, মানুহজনক এপইণ্টমেণ্ট কৰাৰ অধিকাৰ এই কমিশ্যনখনৰ নাথাকিব। গতিকে তাৰ সলনি গোটেইবিলাকে এগ্ৰী কৰা এজন মানুহকহে এপইণ্ট কৰিব পাৰিব। গতিকে এইখিনি খুব বেছি ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন ৰিগাৰ্ডিং দ্য নেশ্যনেল জুডিচিয়েল এপইণ্টমেণ্ট কমিশ্যন 2014। গতিকে ইয়াৰ ক্ষেত্ৰত আমি মন কৰিবলগীয়া যে এই কমিশ্যনখনৰ কাম কি, ৰিকমেণ্ডেশ্যনছ দিয়া, হাইকোৰ্টৰ চিফ জাষ্টিচ এপইণ্টমেণ্টৰ ক্ষেত্ৰত, হাইকোৰ্টৰ জাজবিলাকৰ ট্ৰান্সফাৰৰ ক্ষেত্ৰত, সুপ্ৰিম কোৰ্টৰ জাজবিলাকৰ এপইণ্টমেণ্টৰ ক্ষেত্ৰত তেওঁলোকে প্ৰেচিডেণ্টৰ লগত লগ লাগি ৰিকমেণ্ডেশ্যন দিয়া আৰু প্ৰেচিডেণ্টৰ লগত এটা ডিছকাশ্যন পাৰ্ট লৈ তেওঁলোকৰ ট্ৰান্সফাৰ আৰু এপইণ্টমেণ্টৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ সিদ্ধান্তবিলাক গ্ৰহণ কৰা। আৰু এওঁলোকৰ কমিটিখনৰ মেম্বাৰ কোন কোন আছিলে, CJI চিফ জাষ্টিচ অফ ইণ্ডিয়া, তাৰপাছত লগতে আছিলে দুটা ছিনিয়ৰ মষ্ট জাজ অফ দ্য সুপ্ৰিম কোৰ্ট আছিলে, তাৰপাছত আছিলে দুটা এমিনেণ্ট পাৰ্চন ৰিকমেণ্ডেড বাই PM বা প্ৰাইম মিনিষ্টাৰ, তাৰপিছত লোকসভাৰ অপজিশ্যনৰ লিডাৰ অফ অপজিশ্যন লোকসভাৰ। গতিকে এইকেইজন আছিলে কমিশ্যনখনৰ মেম্বাৰ। গতিকে এইখিনি আছিলে আমাৰ নেশ্যনেল জুডিচিয়েল এপইণ্টমেণ্ট কমিশ্যন 2014। গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। থেংকছ ফৰ ৱাচিং। নমস্কাৰ বন্ধুসকল, আমি আলোচনা কৰি আছোঁ সুপ্ৰিম কোৰ্ট, আৰু সুপ্ৰিম কোৰ্টৰ লগত ৰিগাৰ্ডিং আমি দুটা পাৰ্ট ইতিমধ্যে আলোচনা কৰিছোঁ। তাত সুপ্ৰিম কোৰ্টৰ এপইণ্টমেণ্ট, তেওঁলোকৰ কোৱালিফিকেশ্যন, জাজবিলাকৰ তেওঁলোকৰ এলাউঞ্চেছ বা চেলাৰীৰ লগত ৰিলেটেড বিভিন্ন ধৰণৰ ইনফৰ্মেশ্যনবিলাক আমি আলোচনা কৰিছোঁ। আজিৰ এই পাৰ্টটো আমাৰ সুপ্ৰিম কোৰ্টৰ লাষ্ট পাৰ্ট, আৰু এই পাৰ্টটোত আমি সুপ্ৰিম কোৰ্টৰ জাজবিলাকে কেনেধৰণে ইণ্ডিপেণ্ডেণ্ট হিচাপে কাম কৰিব পাৰে আৰু কি কি প্ৰভিজনে তেওঁলোকক ইণ্ডিপেণ্ডেণ্ট হৈ থকাত সহায় কৰিছে সেই বিষয়ে আলোচনা কৰিম। লগতে আলোচনা কৰিম সুপ্ৰিম কোৰ্টৰ জুৰিছডিকশ্যন বা তেওঁলোকৰ যোনটো এৰিয়া, তেওঁলোকে কোনটো এৰিয়াৰ ভিতৰত থাকি কাম কৰিব পাৰে বা তেওঁলোকৰ পাৱাৰ কিমানখিনি এৰিয়ালৈকে সীমিত। গতিকে এই গোটেই কথাখিনি আজি আমি আলোচনা কৰিম। গতিকে যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ জনালোঁ। ইয়াত আপোনালোকে APSC, UPSC বা আছাম পুলিচ যিকোনো এক্সামৰ কাৰণে জেনেৰেল নলেজৰ গোটেইখিনি তথ্য আপোনালোকে পাব। আৰু ওৱান অফ দ্য বেষ্ট বুক যিখন আৰিহান পাব্লিকেশ্যনৰ GK বুক, তাৰ পৰা এজ ইট ইজ ইনফৰ্মেশ্যনবিলাক ইয়াত আমি প্ৰভাইড কৰিছোঁ। গতিকে যদি ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'বলৈ অনুৰোধ জনালোঁ। লগতে বেল আইকনটো ক্লিক কৰি ল'ব। গতিকে ইয়াত আমি আলোচনা কৰিম ইণ্ডিপেণ্ডেণ্ট অফ জাজেছ। গতিকে জাজবিলাকে কেনেধৰণে ইণ্ডিপেণ্ডেণ্ট হিচাপে কাম কৰিব পাৰে, তেওঁলোকৰ ওপৰত বেলেগৰ বা এক্সিকিউটিভৰ বা ন্যায়পালিকা বা ন্যায়পালিকা সুপ্ৰিম কোৰ্টে নিজেই ন্যায়পালিকাৰ অনুষ্ঠান। গতিকে যোনটো আমাৰ আইন নিৰ্মাণ কৰে আৰু যোনখিনি কাৰ্যপালিকা আছে, তেওঁলোকে যোনটো লেজিসলেটিভ কাউন্সিল বা লেজিসলেটিভ এছেম্বলি, তেওঁলোকৰ দ্বাৰা কিবা প্ৰেছাৰ ন্যায়পালিকাৰ ওপৰত আছে নেকি, এই বিষয়ে আমি আজি আলোচনা কৰিম। গতিকে ইয়াত দিয়া আছে ইণ্ডিপেণ্ডেঞ্চ অফ জাজেছ ইজ এনচিয়ৰ্ড বাই ফলোইং প্ৰভিজনছ। গতিকে এই প্ৰভিজন কেইটাৰ দ্বাৰা জাজবিলাকৰ ইণ্ডিপেণ্ডেঞ্চটো এনচিয়ৰ কৰা হৈছে। ইয়াত দিয়া আছে মুড অফ এপইণ্টমেণ্ট অফ CJI এণ্ড জাজেছ অফ দ্য সুপ্ৰিম কোৰ্ট। গতিকে আমি জানো CJI কেৱল মাত্ৰ ছিনিয়ৰ মষ্ট জাজ অফ দ্য সুপ্ৰিম কোৰ্টকহে CJI হিচাপে এপইণ্ট কৰিব পাৰে, তাকো প্ৰাইম মিনিষ্টাৰে নোৱাৰে, প্ৰেচিডেণ্টেহে পাৰে। গতিকে এই ক্ষেত্ৰত খুব বেছি ছিকিউৰ্ড এটা এনভাইৰনমেণ্টত তেওঁৰ চিলেকশ্যন হয় বুলি আমি ক'ব পাৰোঁ। তাৰপিছত বাকী জাজবিলাকৰো যিবিলাক চিলেক্ট কৰা হয় সুপ্ৰিম কোৰ্টৰ জাজৰ বাবে, সেইবিলাক প্ৰেচিডেণ্টে যদিও বা চিলেক্ট কৰে, তথাপি আমাৰ যোনটো CJI বা চিফ জাষ্টিচ অফ ইণ্ডিয়াৰ লগত কনচাল্ট কৰি পিনেহে তেওঁ, বা হাইকোৰ্টৰ কিছুমান জাজৰ লগত কনচাল্ট কৰি পিনেহে এপইণ্ট কৰে। গতিকে আমি খুব ক্ৰেডিবল বা কেপেবল মানুহ এটাক সুপ্ৰিম কোৰ্টৰ জাজ হিচাপে আমি সাধাৰণ মানুহে পাম বুলি আমি আশা কৰিব পাৰোঁ। তাৰপাছত দিয়া আছে ছিকিউৰিটি অফ টেনিয়ৰ। গতিকে তেওঁলোকৰ যোনটো ৰিমুভেল বা তেওঁলোকক অতি সহজে সেই পদটোৰ পৰা কেতিয়াও আঁতৰাই পঠাব নোৱাৰি। গতিকে তেওঁলোকৰ যোনটো ৰিমুভেল প্ৰচেছ, সেইটো খুব বেছি কঠিন। দুয়োটা হাউচৰ পৰা বা লোকসভা ৰাজ্যসভাৰ পৰা একদম মেজৰিটি থ্ৰু দি তেওঁলোকৰ এই ৰেজুলেশ্যনটো পাছ হ'ব লাগিব ইম্পিচমেণ্টৰ কাৰণে। তাৰপাছতহে প্ৰেচিডেণ্টে তেওঁলোকক ইম্পিচ কৰিব পাৰে বা ৰিমুভ কৰিব পাৰে। গতিকে খুব বেছি এটা ছিকিউৰ্ড এনভাইৰনমেণ্টত তেওঁলোকে সুপ্ৰিম কোৰ্টৰ জাজসকলে কাম কাজ কৰে বুলি আমি ক'ব পাৰোঁ। তাৰপিছত আকৌ দিয়া আছে ফিক্সড ছাৰ্ভিচ কণ্ডিশ্যনছ। গতিকে তেওঁলোকৰ চেলাৰী বা তেওঁলোকৰ এলাউঞ্চেছ, সেইবিলাক তেওঁলোকৰ কামৰ ভিত্তিত তেওঁলোকৰ কোনো ধৰণৰ কৰ্তন কৰিব নোৱাৰি। বা তেওঁলোকে যদি মানুহ এজনে ধৰক
সুপ্ৰিম কোৰ্টৰ মানুহ এজনে তেওঁৰ জাজ হিচাপে কিছু জাষ্টিচ প্ৰভাইড কৰাত তেওঁলোক কিছু দেৰি কৰি আছে, সেইবাবে তেওঁৰ চেলাৰীৰ 50% আমি কাট কৰি দিওঁ। গতিকে এনেকুৱা ধৰণৰ কণ্ডিশ্যন কেতিয়াও হ'ব নোৱাৰে। গতিকে তেওঁ এটা ফিক্সড টেনিয়ৰ বা ফিক্সড এটা ছাৰ্ভিচ কণ্ডিশ্যনত তেওঁ নিজৰ ছাৰ্ভিচ আগবঢ়াৰ কাৰণে খুব বেছি চিকিয়ৰ বা তেওঁলোকৰ বাহিৰা প্ৰেছাৰ খুব বেছি নাথাকে বুলি আমি ক'ব পাৰোঁ। নেক্সট আছে কণ্ডাক্ট অফ জাজেছ কেনট বি ডিছকাছড ইন পাৰ্লিয়ামেণ্ট। গতিকে জাজ এজনে বা সুপ্ৰিম কোৰ্টৰ জাজে এটা জাষ্টিচ প্ৰভাইড কৰাৰ পিছত সেই কেছটোৰ ওপৰত সুপ্ৰিম কোৰ্টৰ যিখিনি প্ৰচিডিঅ'ৰ থাকে বা তেওঁলোকে দিয়া জাজমেণ্টৰ ওপৰত পাৰ্লিয়ামেণ্টত কোনো ধৰণৰ বা ষ্টেট লেজিছলেচাৰৰ ওপৰত কোনো ধৰণৰ তেওঁলোকৰ ডিছকাশ্যন হ'ব নোৱাৰিব। গতিকে তেওঁলোকৰ প্ৰতি ডিছৰেচপেক্টফুল বা তেওঁলোকে যোনটো সুপ্ৰিম কোৰ্টে যোনটো অৰ্ডাৰ পাছ কৰে, গতিকে সেইটো সকলোৰে বাবে মান্য বুলি আমি ক'ব পাৰোঁ। নেক্সট আছে বেন অন প্ৰেক্টিছ আফটাৰ ৰিটায়াৰমেণ্ট। গতিকে সুপ্ৰিম কোৰ্টৰ জাজসকলৰ ৰিটায়াৰমেণ্টৰ আফটাৰ ৰিটায়াৰমেণ্ট তেওঁলোকে বাকী কোনো অনুষ্ঠানত তেওঁলোকে ছাৰ্ভিচ কৰিব নোৱাৰিব। গতিকে তেওঁলোকে প্ৰেক্টিছ কৰিব নোৱাৰিব প্ৰাইভেট হিচাপে। গতিকে এইটো খুব বেছি এটা ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন আমি জানি থোৱাটো দৰকাৰ। কিন্তু আমি ইতিমধ্যে আলোচনা কৰিছিলোঁ যে CJI এজন হাইকোৰ্টৰ ৰিটায়াৰ্ড জাজ বা সুপ্ৰিম কোৰ্টৰ জাজ এজনক এটা টেম্পৰাৰী পিৰিয়ডৰ কাৰণে সুপ্ৰিম কোৰ্টত তেওঁলোকৰ ছাৰ্ভিচ দিয়াৰ কাৰণে ৰিকুৱেষ্ট কৰিব পাৰে বুলি আমি ইতিমধ্যে আলোচনা কৰিছোঁ। তাৰপিছত দিয়া আছে পাৱাৰ টু পানিছ ইজ কণ্টেম্প্ট। গতিকে সুপ্ৰিম কোৰ্টৰ বিষয়ে যদি সুপ্ৰিম কোৰ্টে দিয়া জাষ্টিচ বা সুপ্ৰিম কোৰ্টে দিয়া এটা অৰ্ডাৰৰ ওপৰত যদি কোনোবাই ডিছৰেচপেক্টফুল হোৱা দেখা যায় বা তেওঁলোকৰ সেই কাম কাজৰ প্ৰতি যদি কোনোবাই ক্ৰিটিচাইজ বেছি বেয়াকৈ ক্ৰিটিচাইজ কৰে, ডিছৰেচপেক্টফুল হৈ পিনে তেওঁলোকক পানিছমেণ্ট কৰাৰ সম্পূৰ্ণ অধিকাৰ আছে। তেওঁলোকক পেনাল্টি লগাব পাৰে বা ফাইন ভৰাব পাৰে, লগতে তেওঁলোকক জেইলো হ'ব পাৰে। তাৰপাছত দিয়া আছে ফ্ৰীডম টু এপইণ্ট ষ্টাফ। গতিকে আমি ইতিমধ্যে চাইছিলোঁ যে CJI তেওঁলোকৰ যিবিলাক কোৰ্টৰ যিবিলাক প্ৰচিডিঅ'ৰ ৰুল ৰেগুলেশ্যন সেইবিলাক তেওঁলোকে প্ৰেচিডেণ্টৰ লগত কনচাল্ট কৰি পিনে তেওঁলোকে নিজেই নিজৰ কোৰ্টৰ প্ৰচিডিঅ'ৰবিলাক আমি ফিক্স কৰি ল'ব পাৰে বুলি ইতিমধ্যেই আলোচনা কৰিছোঁ। নেক্সট আছে ইটছ জুৰিছডিকশ্যন কেনট বি কাৰ্টেল। গতিকে সুপ্ৰিম কোৰ্টৰ যোনটো এৰিয়া, তেওঁলোকৰ এই পাৰ্টিকুলাৰ এৰিয়াটোৰ ভিতৰত যদি তেওঁলোকৰ পাৱাৰ আছে, তেওঁলোকৰ এই পাৱাৰটো কেতিয়াও কমাই আনিব কোনেও নোৱাৰে। গতিকে পাৰ্লিয়ামেণ্টৰ থ্ৰু দিও তেওঁলোকৰ জুৰিছডিকশ্যনৰ যোনটো এৰিয়া সেইটো কমাব নোৱাৰে। নেক্সট ডে আছে ডিফিকাল্ট ৰিমুভেল প্ৰচিডিঅ'ৰ। ইতিমধ্যে আমি চালোঁ তেওঁলোকক সুপ্ৰিম কোৰ্টৰ জাজ এজনক সেই পদটোৰ পৰা ৰিমুভ কৰাৰ প্ৰচেছটো খুব বেছি ডিফিকাল্ট। নেক্সট ডে আছে ছেপাৰেশ্যন ফ্ৰম এক্সিকিউটিভ। গতিকে এক্সিকিউটিভৰ পৰা তেওঁলোক সম্পূৰ্ণ ছেপাৰেট। গতিকে তেওঁলোক কোনো ধৰণৰ ৰেছপনচিবল নহয় এক্সিকিউটিভৰ লগত, বা তেওঁলোকে কাৰ্যপালিকাৰ কাৰণে ৰেছপনচিবল হৈ কাম নকৰে। তেওঁলোকে সম্পূৰ্ণ ইণ্ডিপেণ্ডেণ্ট হৈ পিনে এটা ইণ্ডিপেণ্ডেণ্ট বডি হিচাপে কাম কৰে। সেইবাবে তেওঁলোকৰ ওপৰত প্ৰেছাৰ নাই বুলি আমি ক'ব পাৰোঁ, আৰু সেইবাবে তেওঁলোকে এটা ইণ্ডিপেণ্ডেণ্ট হৈ কাম কাজ কৰিব পাৰে। গতিকে নেক্সট আমি চাম জুৰিছডিকশ্যন এণ্ড পাৱাৰ্ছ অফ সুপ্ৰিম কোৰ্ট। গতিকে সুপ্ৰিম কোৰ্টৰ কি ক্ষেত্ৰত পাৱাৰ আছে আৰু তেওঁলোকৰ জুৰিছডিকশ্যন মানে কিমানখিনি এৰিয়াৰ ভিতৰত তেওঁলোকৰ পাৱাৰ আছে। গতিকে জুৰিছডিকশ্যনৰ ক্ষেত্ৰত আমি অৰিজিনেল জুৰিছডিকশ্যনৰ ভিতৰতে আমি ৰিচ জুৰিছডিকশ্যনটো আহে বুলি আমি ক'ব পাৰোঁ, যোনটো মানুহৰ ফাণ্ডামেণ্টেল ৰাইটছৰ প্ৰটেক্টৰ বুলি আমি কওঁ। নেক্সট আছে এপিলিয়েট জুৰিছডিকশ্যন। আমি জানো যে কোৰ্টৰ আমাৰ ষ্ট্ৰাকচাৰটো বা আমাৰ জুডিচিয়েল ছিষ্টেমৰ ষ্ট্ৰাকচাৰটো এনেকুৱা। আমি প্ৰথমতে পাম ডিষ্ট্ৰিক্ট কোৰ্ট, তাৰপাছত পাওঁ আমি হাই কোৰ্ট, তাৰপাছত পাওঁ আমি সুপ্ৰিম কোৰ্ট। গতিকে যদি কোনোবাই ডিষ্ট্ৰিক্ট কোৰ্টৰ এটা জাজমেণ্ট এটা প্ৰভাইড কৰাৰ পাছত যদি সুখী বা ছেটিছফাই নহয়, তেতিয়াহ'লে তেওঁলোকে আকৌ হাইকোৰ্টৰ কাৰণে এপিল কৰিব পাৰে, হাইকোৰ্টৰ পৰা আকৌ সুপ্ৰিম কোৰ্টত এপিল কৰিব পাৰে। গতিকে এইটো হ'ল এপিলিয়েট জুৰিছডিকশ্যন বুলি আমি ক'ব পাৰোঁ। তাৰপিছত দিয়া আছে এডভাইজৰী জুৰিছডিকশ্যন। গতিকে সুপ্ৰিম কোৰ্টে আমাৰ প্ৰেচিডেণ্টক এডভাইচ দিয়া বা প্ৰেচিডেণ্টে যেতিয়া তেওঁলোকৰ এডভাইচ বিচাৰিব তেতিয়াই তেওঁলোকে নিজৰ এডভাইচ দিয়াটো তেওঁলোকৰ অধিকাৰ বা তেওঁলোকৰ ডিউটি বুলি আমি ক'ব পাৰোঁ। নেক্সট আছে এ কোৰ্ট অফ ৰেকৰ্ড। তাৰপিছত আছে পাৱাৰ অফ জুডিচিয়েল ৰিভিউ আদাৰ পাৱাৰ্ছ। গতিকে এই গোটেই কথাখিনি আমি বিতংভাৱে আলোচনা কৰিম। গতিকে জুৰিছডিকশ্যন সুপ্ৰিম কোৰ্টৰ, গতিকে তেওঁলোকৰ পাৱাৰবিলাক আমি আলোচনা কৰিম। ইয়াত দিয়া আছে অৰিজিনেল জুৰিছডিকশ্যন। গতিকে তেওঁলোকৰ অৰিজিনেল জুৰিছডিকশ্যন মানে কি, তেওঁলোকৰ সেই যোনটো জাজমেণ্ট এটা দিব সেইটো ফিক্স সকলোৱে মানিবই লাগিব। গতিকে ইয়াত দিয়া আছে যে দ্য সুপ্ৰিম কোৰ্ট ডিচাইডছ দ্য ডিছপিউট বিটুইন দ্য চেণ্টাৰ এণ্ড ওৱান অৰ মোৰ ষ্টেটছ। গতিকে এখন ষ্টেট বা সুপ্ৰিম আমাৰ যোনটো চেণ্ট্ৰেল গভৰ্ণমেণ্ট বা ষ্টেট গভৰ্ণমেণ্ট, বা এখন ষ্টেট বা আন এখন দুখন তিনিখন ষ্টেট আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ বা চেণ্টাৰৰ মাজত যদি কিবা ডিছপিউট হয়, তেতিয়াহ'লে এই ডিছপিউটবিলাক চেটেল কৰাৰ দায়িত্ব হ'ল আমাৰ সুপ্ৰিম কোৰ্টৰ। তাৰপিছত আকৌ দিয়া আছে দ্য চেণ্টাৰ এণ্ড এনি ষ্টেট অৰ ষ্টেটছ অন ওৱান ছাইড। গতিকে এখন ষ্টেট আৰু চেণ্টাৰ এটা ছাইডত, বাকী আকৌ দিয়া আছে ওৱান অৰ মোৰ ষ্টেটছ। গতিকে ইয়াত আমি তিনিখন ষ্টেট এটা ছাইডত বুলি ধৰি ল'লোঁ। গতিকে এনেধৰণে দুটা পক্ষৰ মাজত যদি কিবা ডিছপিউট হয়, সেই ডিছপিউটটো চেটেল কৰাৰ দায়িত্ব সুপ্ৰিম কোৰ্টৰ, আৰু সেইটো তেওঁলোকৰ অৰিজিনেল জুৰিছডিকশ্যন বুলি আমি ক'ব পাৰোঁ। নেক্সট দিয়া আছে অৰ বিটুইন টু অৰ মোৰ ষ্টেটছ। গতিকে এইফালেও এখন ষ্টেট, এইফালেও এখন ষ্টেট। গতিকে এই দুয়োখন ষ্টেটৰ মাজত যিবিলাক ডিছপিউট থাকিব
সেইবিলাক সেটেল কৰাৰ দায়িত্ব আমাৰ সুপ্ৰিম কোৰ্টৰ আহি পৰে আৰু তেওঁলোকে এই সুপ্ৰিম কোৰ্টে এই ক্ষেত্ৰত যি জুৰিছডিকশ্যন দিব সেইটো ফাইনেল আৰু সকলোৱে মানিব লাগিব। গতিকে এইবিলাক হ'ল তেওঁলোকৰ অৰিজিনেল জুৰিছডিকশ্যন সুপ্ৰিম কোৰ্টৰ। আকৌ দি আছে ৰিট জুৰিছডিকশ্যন। আমি জানো যে আমাৰ যদি ফাণ্ডামেণ্টেল ৰাইটছ ভায়লেট হয়, মানুহ এজনৰ যদি ফাণ্ডামেণ্টেল ৰাইটছ ভায়লেট হয়, তেতিয়াহ'লে আমি আণ্ডাৰ আৰ্টিকল 32 ডাইৰেক্টলি সুপ্ৰিম কোৰ্টত যাব পাৰোঁ। গতিকে সুপ্ৰিম কোৰ্টে মানুহৰ ফাণ্ডামেণ্টেল ৰাইটছটো ৰক্ষা কৰাৰ কাৰণে কিছুমান ৰিট ইছ্যু কৰিব পাৰে। আমি ফাণ্ডামেণ্টেল ৰাইটছ য'ত আলোচনা কৰিম তাত আমি ৰিটছৰ বিষয়ে আলোচনা কৰিম। গতিকে ৰিটছ আমি ধৰি ল'ব পাৰোঁ যে মানুহৰ ফাণ্ডামেণ্টেল ৰাইটছবিলাক প্ৰটেক্ট কৰাৰ কিছুমান পদ্ধতি। গতিকে এইবিলাক ইছ্যু কৰাৰ দায়িত্ব সুপ্ৰিম কোৰ্টৰ থাকে। ইয়াত দিয়া আছে এভৰি ইণ্ডিভিজুৱেল হেজ দ্য ৰাইট টু মুভ দ্য সুপ্ৰিম কোৰ্ট directly by appropriate proceedings for the enforcement of his fundamental rights through the assurance of rights. গতিকে আমি জানো যে আৰ্টিকল আণ্ডাৰ 32ৰ ক্ষেত্ৰত 32ৰ আমি সহায়ত ভাৰতবৰ্ষৰ সকলো নাগৰিকে যেতিয়া আমাৰ ফাণ্ডামেণ্টেল ৰাইটছবিলাক ভায়লেট হ'ব, আমি ডাইৰেক্টলি সুপ্ৰিম কোৰ্টলৈকে যাব পাৰোঁ আৰু ফাণ্ডামেণ্টেল ৰাইটছবিলাক প্ৰটেক্ট কৰাৰ কাৰণে সুপ্ৰিম কোৰ্টে কিছুমান ৰিটছ ইছ্যু কৰে। গতিকে এই কথাটো আমি মনত ৰাখিবলগীয়া। আমাক সুধি দিব পাৰে যে আমি ৰিটছ বা আমি সুধি দিব পাৰে যে ভাৰতবৰ্ষৰ নাগৰিকে ফাণ্ডামেণ্টেল ৰাইটছৰ ভায়লেট হ'লে আণ্ডাৰ আৰ্টিকল কিমান নম্বৰ আৰ্টিকলৰ ক্ষেত্ৰত আমি সুপ্ৰিম কোৰ্টত যাব পাৰোঁ, আণ্ডাৰ আৰ্টিকল 32। ভেৰি ইম্পৰ্টেণ্ট। তাৰপাছত আকৌ নেক্সট দিয়া আছে এপিলিয়েট জুৰিছডিকশ্যন আণ্ডাৰ আৰ্টিকল 132। ইয়াত দিছে দ্য সুপ্ৰিম কোৰ্ট ইজ প্ৰাইমেৰিলি এ কোৰ্ট অফ এপিলিয়েট এণ্ড হিয়াৰ্ছ এপিলছ এগেইনষ্ট দ্য জাজমেণ্টছ অফ দ্য লোৱাৰ কোৰ্টছ। গতিকে মই ইতিমধ্যে কৈছিলোঁ যে ডিষ্ট্ৰিক্ট কোৰ্ট, তাৰপাছত দিয়া আছে হাই কোৰ্ট, তাৰপিছত দিয়া আছে সুপ্ৰিম কোৰ্ট। গতিকে হাই কোৰ্টৰ যদি কিবা এটা জুৰিছডিকশ্যন বা তেওঁলোকৰ জাজমেণ্টত যদি মানুহ এজন ছেটিছফাই নহয়, তেতিয়াহ'লে তেওঁ সুপ্ৰিম কোৰ্টত এপিল কৰিব পাৰে। বা ডিষ্ট্ৰিক্ট কোৰ্টৰ যদি এটা ডিচিশ্যন বা এটা জাজমেণ্টৰ ক্ষেত্ৰত মানুহ এজন ছেটিছফাই নহয়, তেতিয়াহ'লে তেওঁ হাই কোৰ্টত একো এপিল কৰিব পাৰে। গতিকে এইটো হ'ল এপিলিয়েট জুৰিছডিকশ্যন আৰু এই এপিলৰ ক্ষেত্ৰত সুপ্ৰিম কোৰ্ট সকলোতকৈ ওপৰত আৰু সুপ্ৰিম কোৰ্টে যোনটো জাজমেণ্ট দিব সেইটো সকলোৰে বাবে মাননীয় বা মানিবই লাগিব। ইয়াত দিয়া আছে এপিলছ এগেইনষ্ট জাজমেণ্টছ অফ দ্য লোৱাৰ কোৰ্টছ ইট এনজয়ছ এ ৱাইড এপিলিয়েট জুৰিছডিকশ্যন হুইচ কেন বি ৰিক্লাছিফাইড আণ্ডাৰ 4 হেডছ। গতিকে 4টা হেডত আমি এপিলিয়েট জুৰিছডিকশ্যনটো ভাগ কৰিব পাৰোঁ। ইয়াত দিয়া আছে এপিলছ ইন কনষ্টিটিউচনেল মেটাৰ। গতিকে কনষ্টিটিউচনেল মেটাৰৰ ক্ষেত্ৰত এপিল কৰিব পাৰে। এপিলছ ইন চিভিল মেটাৰ্ছ। গতিকে চিভিল মেটাৰৰ ক্ষেত্ৰত এপিল কৰিব পাৰে। ক্ৰিমিনেল মেটাৰৰ ক্ষেত্ৰত এপিল কৰিব পাৰে আৰু স্পেচিয়েল লিভৰ ক্ষেত্ৰত এপিল কৰিব পাৰে। গতিকে এইকেইটাৰ ক্ষেত্ৰত আমি কোৰ্টত এপিল কৰিব পাৰোঁ। ডিষ্ট্ৰিক্ট কোৰ্টৰ পৰা হাই কোৰ্টৰ পৰা সুপ্ৰিম কোৰ্ট। গতিকে সুপ্ৰিম কোৰ্ট হাইয়েষ্ট এপিলিয়েট জুৰিছডিকশ্যন প্ৰভাইড কৰা সংস্থা বুলি আমি ক'ব পাৰোঁ। নেক্সট আছে এডভাইজৰী জুৰিছডিকশ্যন। গতিকে আমি ইতিমধ্যে জানো যে দ্য কনষ্টিটিউশ্যন আৰ্টিকল আণ্ডাৰ 143 অথৰাইজেছ দ্য প্ৰেচিডেণ্ট টু ছিক দ্য অপিনিয়ন অফ দ্য সুপ্ৰিম কোৰ্ট। ইট ইজ ডিউটি bound to give its opinion which is not binding on president. গতিকে সুপ্ৰিম কোৰ্টৰ আণ্ডাৰ আৰ্টিকল 43 থ্ৰুদি কোৱা হৈছে যে প্ৰেচিডেণ্টে যেতিয়া ইচ্ছা কোনো এটা মেটাৰত বা লিগেল মেটাৰ হওক যিকোনো মেটাৰতে সুপ্ৰিম কোৰ্টৰ এডভাইচ বিচাৰিব পাৰে আৰু সুপ্ৰিম কোৰ্টে এই এডভাইচটো প্ৰভাইড কৰা তেওঁলোকৰ ডিউটি বুলি আমি ক'ব পাৰোঁ আৰু সুপ্ৰিম কোৰ্টৰ ডিউটি বুলি আমি ক'ব পাৰোঁ। আৰু এই সুপ্ৰিম কোৰ্টে যোনটো এডভাইচ প্ৰভাইড কৰিব প্ৰেচিডেণ্টক, সেই প্ৰেচিডেণ্টক এডভাইচ কৰাটো কিন্তু সেই সুপ্ৰিম কোৰ্টে প্ৰভাইড কৰা এডভাইচটো প্ৰেচিডেণ্টে যে মানিবই লাগিব এনেকুৱা ধৰণৰ কোনো বাধ্যবাধকতা নাই। গতিকে সেইবাবে ইয়াত দিয়া আছে হুইচ ইজ নট বাইণ্ডিং অন প্ৰেচিডেণ্ট। গতিকে সুপ্ৰিম কোৰ্টৰ দ্বাৰা যোনটো এডভাইচ প্ৰদান কৰা হয় সেইটো সুপ্ৰিম কোৰ্টৰ ডিউটি, কিন্তু সেই এডভাইচটো যে প্ৰেচিডেণ্টে মানিবই লাগিব তেনেধৰণৰ কোনো ধৰণৰ বাধ্যকতা প্ৰেচিডেণ্টৰ নাই। তাৰপিছত দিয়া আছে কোৰ্ট অফ ৰেকৰ্ড। গতিকে আমি সুপ্ৰিম কোৰ্টৰ যিবিলাক প্ৰচিডিং থাকে সেইবিলাক আমি ৰেকৰ্ড হিচাপে, টেষ্টিমনি বা ৰিটেন ৰেকৰ্ড হিচাপে বা পাৰপেচুৱেল মেমৰি হিচাপে এটা লং টাৰ্মৰ কাৰণে আমি এটা শিক্ষা লোৱাৰ বাবে সেই যিবিলাক সুপ্ৰিম কোৰ্টৰ জাজমেণ্টবিলাক আমি মনত ৰাখিব পাৰোঁ। গতিকে সেইবাবে কোৱা হয় কোৰ্ট অফ ৰেকৰ্ড বুলিও কোৱা হয়। ইয়াত দিয়া আছে এজ এ কোৰ্ট অফ ৰেকৰ্ড সুপ্ৰিম কোৰ্ট হেজ টু পাৱাৰ্ছ জাজমেণ্ট প্ৰচিডিংছ এণ্ড এক্টছ অফ সুপ্ৰিম কোৰ্ট আৰ ৰেকৰ্ডেড ফৰ পাৰপেচুৱেল মেমৰি এণ্ড টেষ্টিমনি। গতিকে এটা লং টাৰ্ম মেমৰিৰ কাৰণে তাৰ পৰা আমি যাতে ষ্টাডি কৰিব পাৰোঁ আৰু ৰিটেন হিচাপে তেওঁলোকৰ ৰেকৰ্ডবিলাক জাজমেণ্টবিলাক ৰাখি থোৱা হয়। ইট কেন পানিছ ফৰ কণ্টেম্প্ট অফ কোৰ্ট। গতিকে কণ্টেম্প্ট অফ কোৰ্ট মানে হ'ল যদি সুপ্ৰিম কোৰ্টে প্ৰভাইড কৰা এটা জাজমেণ্টৰ ক্ষেত্ৰত মানুহে যদি ডিছৰেচপেক্টফুল হয় তাৰ একৰ্ডিং কিছুমান যদি ষ্টেটমেণ্ট প্ৰভাইড কৰে, সুপ্ৰিম কোৰ্টৰ যদি অৱমাননা কৰে, তেতিয়াহ'লে সুপ্ৰিম কোৰ্টে তাৰ এগেইনষ্টত মানুহজনৰ বিপৰীতে ফাইন পানিছ কৰিব পাৰে। গতিকে এইটো হ'ল কোৰ্ট অফ ৰেকৰ্ড বুলি আমি ক'ব পাৰোঁ। নেক্সট আছে পাৱাৰ অফ জুডিচিয়েল ৰিভিউ। গতিকে জুডিচিয়েল ৰিভিউ মানে কি আমি জানো যে কাৰ্যপালিকা আৰু যোনটো আমাৰ
আমাৰ যোনটো লেজিসলেটিভ এছেম্বলি থাকে য'ত আমি আইন কিছুমান বনাওঁ আৰু যোনটো লেজিসলেটিভ কাউন্সিল থাকে য'ত আমি আইনবিলাক প্ৰণয়ন কৰোঁ গতিকে এই দুয়োটা পাৰ্লিয়ামেণ্টৰ থ্ৰুদি যদি এনেকুৱা এখন বিল এটা পাছ কৰা হয় য'ৰ পৰা মানুহৰ ফাণ্ডামেণ্টেল ৰাইটছ ভায়োলেট হ'ব বা যোনটো আনকনষ্টিটিউচনেল যোনটো সংবিধানিক নহয় বা সংবিধানৰ উলংঘ হয় সেই আইনখনৰ থ্ৰুদি গতিকে সুপ্ৰিম কোৰ্টে সেনেকুৱা এখন আইনক ষ্টাডি কৰিব পাৰে বা জুডিচিয়েল ৰিভিউ কৰিব পাৰে সেই আইনখনক আৰু সেই আইনখনক তেওঁলোকে ইলিগেল সুপ্ৰিম কোৰ্টে ইলিগেল হিচাপে ঘোষণা কৰি দিব পাৰে আৰু যদি সুপ্ৰিম কোৰ্টে এখন আইন ইলিগেল বুলি ঘোষণা কৰে বা আনকনষ্টিটিউচনেল বুলি ঘোষণা কৰে সেই আইনখন কেতিয়াও প্ৰণয়ন কৰিব নোৱাৰে কোনেও প্ৰণয়ন কৰিব নোৱাৰিব গতিকে ইয়াত দিয়া আছে সেইবাবে পাৱাৰ অফ জুডিচিয়েল ৰিভিউ ইয়াত দিয়া আছে জুডিচিয়েল ৰিভিউ ইজ দ্য পাৱাৰ অফ সুপ্ৰিম কোৰ্ট টু এক্সামাইন দ্য কনষ্টিটিউচনেলিটি অফ লেজিসলেটিভ এনেক্টমেণ্টছ গতিকে যিকোনো এখন বিলৰ ক্ষেত্ৰত বা এখন আইনৰ ক্ষেত্ৰত তেওঁৰ কনষ্টিটিউচনেলিটি বা কনষ্টিটিউচনৰ ভায়োলেশ্যন কৰিছে নেকি এখন বিলে সেই ক্ষেত্ৰত তেওঁলোকে জুডিচিয়েল ৰিভিউ কৰিব পাৰে সেই আইনখনৰ এণ্ড এক্সিকিউটিভ অৰ্ডাৰ গতিকে এক্সিকিউটিভ অৰ্ডাৰ কিছুমানৰো জুডিচিয়েল ৰিভিউ কৰিব পাৰে অফ বোথ চেণ্ট্ৰেল এণ্ড ষ্টেট গভৰ্ণমেণ্ট গতিকে চেণ্ট্ৰেল আৰু ষ্টেট গভৰ্ণমেণ্টৰ দ্বাৰা যিকোনো ধৰণৰ বিল এখন পাছ কৰিলে সেই বিলখন কনষ্টিটিউচনেল হয়নে নহয় বা কনষ্টিটিউচন ভায়োলেট কৰিছে নেকি সেই ক্ষেত্ৰত তেওঁলোকে জুডিচিয়েল ৰিভিউ কৰিব পাৰে তাৰপিছত দিয়া আছে অন এক্সামিনেশ্যন ইফ দে আৰ ফাউণ্ড টু বি ভায়োলেটিভ অফ দ্য কনষ্টিটিউচন দে কেন বি ডিক্লেয়াৰ্ড এজ ইলিগেল আনকনষ্টিটিউচনেল এণ্ড ইনভেলিড এণ্ড দে কেন নট বি এনফৰ্চড বাই এনি অথৰিটি গতিকে ইয়াত অথৰিটি মানটো ভুল হৈ আছে গতিকে AUTHORITY অথৰিটি হ'ব লাগিছিলে গতিকে যেতিয়া সুপ্ৰিম কোৰ্টে সেই আইনখন জুডিচিয়েল ৰিভিউ কৰি পিনে তেওঁলোকে গম পাব যে সেইখন আনকনষ্টিটিউচনেল বা মানুহৰ ফাণ্ডামেণ্টেল ৰাইটছ ভায়োলেট কৰিছে বা ইলিগেল তেতিয়াহ'লে তেওঁলোকে সুপ্ৰিম কোৰ্টৰ দ্বাৰা সেই আইনখন ইলিগেল হিচাপে ঘোষণা কৰি দিয়া হ'ব বা আনকনষ্টিটিউচনেল বুলি ঘোষণা কৰি দিয়া হ'ব আৰু সেই আইনখন সুপ্ৰিম কোৰ্টে ঘোষণা কৰাৰ পাছত কোনো ধৰণে কোনেও এপ্লাই কৰিব বা সেই আইনখন প্ৰণয়ন কৰিব নোৱাৰিব ইয়াত দিয়া আছে জুডিচিয়েল ৰিভিউ ইজ নিডেড ফৰ দ্য ৰিজনছ গতিকে আপহোল্ড দ্য সুপ্ৰিমেচি অফ দ্য কনষ্টিটিউচন গতিকে সংবিধানখন যাতে কোনেও উলংঘা কৰিব নোৱাৰে আনকি পাৰ্লিয়ামেণ্টৰ দ্বাৰাও যাতে সংবিধানৰ উলংঘা কৰিব নোৱাৰে কোনেও সেই ক্ষেত্ৰত আমাৰ জুডিচিয়েল ৰিভিউটো খুব বেছি দৰকাৰী তাৰপিছত দিয়া আছে মেইনটেইন ফেডাৰেল ইকুইলিব্ৰিয়াম প্ৰটেক্ট দ্য ফাণ্ডামেণ্টেল ৰাইটছ অফ দ্য চিটিজেন গতিকে ভাৰতবৰ্ষ এখন যাতে ফেডাৰেল কাণ্ট্ৰি হিচাপে ফাংচন কৰিব পাৰে আৰু ইয়াতে মানুহবিলাকৰ ফাণ্ডামেণ্টেল ৰাইটছ সকলোতকৈ ওপৰত থাকে মানুহবিলাকৰ ফাণ্ডামেণ্টেল ৰাইটছ যাতে ভায়োলেট হ'ব নোৱাৰে সেই ক্ষেত্ৰত সুপ্ৰিম কোৰ্টৰ এই জুডিচিয়েল ৰিভিউ পাৱাৰটো খুব বেছি ইম্পৰ্টেণ্ট গতিকে জুডিচিয়েল ৰিভিউ পাৱাৰটো আৰ্টিকল 137ৰ ক্ষেত্ৰত আমি পাব পাৰোঁ বা জুডিচিয়েল ৰিভিউ সুপ্ৰিম কোৰ্টক আমাক সুধি দিব পাৰে যে সুপ্ৰিম কোৰ্টৰ জুডিচিয়েল ৰিভিউ পাৱাৰটো আৰ্টিকল কিমানত উল্লেখ কৰা আছে আৰ্টিকল 137 ভেৰি ভেৰি ইম্পৰ্টেণ্ট গতিকে এইখিনি আছিলে আমাৰ সুপ্ৰিম কোৰ্টৰ ক্ষেত্ৰত 1, 2 আৰু 3 তিনিটা পাৰ্টত আমি সুপ্ৰিম কোৰ্টৰ গোটেইখিনি কথা আলোচনা কৰিলোঁ গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ থেংকছ ফৰ ৱাচিং নমস্কাৰ বন্ধুসকল আজি আমি আলোচনা কৰিম সুপ্ৰিম কোৰ্টৰ ৰিলেটেড যোনটো আমাৰ পাৰ্ট 2 আছিলে পাৰ্ট 1 আমি ইতিমধ্যে সমাপ্ত কৰিছোঁ য'ত আমি সুপ্ৰিম কোৰ্টৰ জাজবিলাকৰ কোৱালিফিকেশ্যন কি লাগিব তেওঁ এজন জাজ হ'ব লাগিলে সুপ্ৰিম কোৰ্টৰ জাজ হ'ব লাগিলে আমি ইতিমধ্যে চাইছিলোঁ যে তেওঁ এটলিষ্ট 10 বছৰ এডভোকেট হিচাপে হাইকোৰ্টৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব বা তেওঁ এজন 5 বছৰ জাজ হ'ব লাগিব হাইকোৰ্টৰ মিনিমাম গতিকে এই গোটেই কথাবিলাক চাইছিলোঁ আৰু তেওঁৰ এজৰ ক্ষেত্ৰত কোনো ধৰণৰ প্ৰভিজন আমাৰ সংবিধানত উল্লেখ নাই আমি ইতিমধ্যে আলোচনা কৰিছোঁ লাষ্ট পাৰ্টত আৰু আমি চাইছিলোঁ যে তেওঁলোকৰ ছাৰ্ভিচ টেনিয়ৰৰ ক্ষেত্ৰত কোনো ধৰণৰ তেওঁলোকৰ ফিক্সড ছাৰ্ভিচ টেনিয়ৰ বা 5 বছৰৰ কাৰণে বুলি কোনো ধৰণৰ প্ৰভিজন আমাৰ ভাৰতবৰ্ষৰ সংবিধানখনে উল্লেখ নকৰে কিন্তু এটা কথা দিয়া আছিলে যে তেওঁলোকে 65 ইয়াৰ্ছত তেওঁলোকৰ ৰিটায়াৰমেণ্ট হয় গতিকে ইয়াত দিয়া আছে ৰিমুভেল অফ জাজেছ এণ্ড ইম্পিচমেণ্ট গতিকে সাংবিধানিকভাৱে সুপ্ৰিম কোৰ্টৰ জাজ এজনক কিদৰে ৰিমুভ কৰিব পাৰি তেওঁলোকৰ পদত আৰু কিহৰ বেচিছত তেওঁক ৰিমুভ কৰিব পাৰি তাৰ বিষয়ে ইনফৰ্মেশ্যনখিনি আমি চাম ইয়াত দিয়া আছে আণ্ডাৰ আৰ্টিকল 124 ছেকশ্যন 4 আণ্ডাৰ আৰ্টিকল 124 ছেকশ্যন 4ৰ ক্ষেত্ৰত ইয়াত দিয়া আছে এ জাজ অফ the Supreme Court shall not be removed from his office except by an order of the President passed after an address by each house of the Parliament by special majority গতিকে each house মানে ইয়াত কথা কোৱা হৈছে ৰাজ্যসভা আৰু লোকসভা এই দুয়োটা হাউচৰ পৰা স্পেচিয়েল মেজৰিটি থ্ৰু দি পাছ হোৱা এখন ৰেজলিউশ্যনৰ দ্বাৰাহে প্ৰেচিডেণ্টে তেওঁৰ ইম্পিচমেণ্টৰ কাৰণে তেওঁ প্ৰচেছটো আগবঢ়াব পাৰিব গতিকে প্ৰেচিডেণ্টে এই প্ৰচেছটো ফ'ল' কৰিহে এজন জাজ অফ দ্য সুপ্ৰিম কোৰ্টক ইম্পিচমেণ্ট বা তেওঁক এই পদটোৰ পৰা ৰিমুভ কৰিব পাৰে ইয়াত দিয়া আছে জাজেছ কেন বি ৰিমুভড অনলি অন দ্য গ্ৰাউণ্ডছ অফ প্ৰুভড মিছবিহেভিয়াৰ অৰ ইনকেপাচিটি গতিকে যেতিয়া তেওঁক একদম মিছবিহেভিয়াৰৰ কাৰণে প্ৰুভ হ'ব আৰু বা ইনকেপাচিটি তেওঁ নিজৰ ৰোলটো পাৰফৰ্ম কৰিব নোৱাৰাৰ কাৰণে ইনকেপাচিটি তেওঁৰ প্ৰুভ হ'ব তেতিয়াহে তেওঁক সেই পদটোৰ পৰা আঁতৰাই পঠাব পাৰি বা ৰিমুভ কৰিব পাৰি
গতিকে সেই কথাটোকে কোৱা হৈছে ইয়াত দিয়া আছে আণ্ডাৰ আৰ্টিকল 124(5) Parliament may by law regulate the procedure relating to the removal of a judge of the Supreme Court. Under this article, Parliament provides the procedure for removal by the Judges Inquiry Act 1968. গতিকে এজন সুপ্ৰিম কোৰ্টৰ জাজক কি ধৰণে ৰিমুভ কৰিব পাৰি তাৰ ক্ষেত্ৰত আইন কানুন বনোৱাৰ দায়িত্ব সম্পূৰ্ণ পাৰ্লিয়ামেণ্টৰ আছে বুলি ইয়াত কোৱা হৈছে। নেক্সট আছে নো জাজেছ অফ দ্য সুপ্ৰিম কোৰ্ট has been impeached so far. গতিকে এতিয়ালৈকে সুপ্ৰিম কোৰ্টৰ কোনো এজন জাজক ইম্পিচমেণ্টৰ প্ৰচেছৰে তেওঁক সেই পদটোৰ পৰা ৰিমুভ কৰা হোৱা নাই। ইয়াত আছে দ্য ফাৰ্ষ্ট কেছ অফ ইম্পিচমেণ্ট ইজ ডেট অফ জাষ্টিছ ভি ৰামাস্বামী অফ দ্য সুপ্ৰিম কোৰ্ট ইন লোকসভা। গতিকে তেওঁক লোকসভাত এই তেওঁৰ ইম্পিচমেণ্টৰ কাৰণে প্ৰচিডিউৰটো আৰম্ভ কৰা হৈছিলে যদিও 1991 to 1993 ভিতৰত বাট ফাইনেলি হি কুড নট বি ইম্পিচড। গতিকে জাষ্টিছ ৰামাস্বামীৰ ক্ষেত্ৰত আমাৰ সুপ্ৰিম কোৰ্টৰ জাজ এজনৰ ক্ষেত্ৰত যেতিয়া লোকসভাত তেওঁৰ ইম্পিচমেণ্টৰ প্ৰচেছটো আৰম্ভ হৈছিলে যদিও তেওঁক ইম্পিচ কৰা নহ'ল। তাৰপাছত আকৌ দিয়া আছে দ্য ছেকেণ্ড কেছ অফ ইম্পিচমেণ্ট ইজ ডেট অফ জাষ্টিছ সুমিত্ৰা সেন। গতিকে সুমিত্ৰা সেনৰ ক্ষেত্ৰত ছেকেণ্ডটো ইম্পিচমেণ্ট কেছৰ আমি দেখিবলৈ পাইছিলোঁ ইয়াত দিয়া আছে অফ কলকাতা হাইকোৰ্ট। গতিকে তেওঁ সুমিত্ৰা সেন আছিলে কলকাতা হাইকোৰ্টৰ এজনী জাষ্টিছ। গতিকে তেওঁক ইম্পিচ কৰাৰ কাৰণে প্ৰচেছ আৰম্ভ হৈছিলে। ইয়াত দিয়া আছে দ্য BSP যোনটো বহুজন সমাজ পাৰ্টি আছিলে ৱাজ দ্য অনলি পাৰ্টি টু অপ'জ দ্য মোশ্যন টু ৰিমুভ দ্য জাজেছ। গতিকে তেওঁক এই জাষ্টিছজনীক বা সুপ্ৰিম কোৰ্টৰ জাজজনীক তেওঁক সুমিত্ৰা সেনক ৰিমুভ কৰাৰ অপজিশ্যনত বা তেওঁক ৰিমুভ কৰিব নালাগে বুলি ভোট প্ৰদান কৰা এটা পাৰ্টি আছিলে BSP আৰু তেওঁলোকৰ এই ভোট প্ৰদানৰ ক্ষেত্ৰতে এই জাষ্টিছগৰাকীক ইম্পিচ কৰিব পৰা নহ'ল। ইয়াত দিয়া আছে আফটাৰ দিছ চি হ'ব লাগিছিলে চি ৰিজাইন্ড এণ্ড দেয়াৰ ৱাজ ন' নিড ফৰ ইম্পিচমেণ্ট। গতিকে এই প্ৰচেছটোৰ পাছত সুমিত্ৰা সেনে নিজে ৰিজাইন কৰি দিছিলে আৰু তাৰ পাছত তেওঁক কোনো ধৰণৰ ইম্পিচমেণ্টৰ দৰকাৰ নহ'ল। ইয়াত দি আছে আণ্ডাৰ আৰ্টিকল 217A এ জাজ অফ দ্য হাই কোৰ্ট মে বাই ৰাইটিং আণ্ডাৰ হিজ হেণ্ড এড্ৰেছ টু দ্য প্ৰেচিডেণ্ট ৰিজাইনছ হিজ অফিচ। গতিকে হাইকোৰ্টৰ জাজ এজনে যদি ৰিজাইন কৰিব বিচাৰে তেওঁৰ ৰেজিগনেশ্যন লেটাৰ টু দ্য প্ৰেচিডেণ্ট লিখিব লাগিব। আমাক সুধি দিব পাৰে যে হাইকোৰ্টৰ জাজ এজনে যদি ৰিজাইন কৰিব লাগে তেতিয়াহ'লে তেওঁ ৰেজিগনেশ্যন লেটাৰ কাক ছাবমিট কৰিব। তেতিয়াহ'লে আমাক অপশ্যন দি দিব CJI চিফ জাষ্টিছ অফ ইণ্ডিয়া বা আমাক দি দিব প্ৰেচিডেণ্ট, তাৰপাছত দিব ভাইচ প্ৰেচিডেণ্ট বা তেতিয়া দিব আমাক PM। তেতিয়াহ'লে আমি ক'ব লাগিব যে হাইকোৰ্টৰ জাজ এজনে ৰেজিগনেশ্যন লেটাৰ ছাবমিট কৰিব লাগিলে প্ৰেচিডেণ্টক ছাবমিট কৰিব। তাৰপিছত আকৌ দিয়া আছে আণ্ডাৰ আৰ্টিকল 124(2)A এ জাজ অফ দ্য সুপ্ৰিম কোৰ্ট মে বাই ৰাইটিং হিজ হেণ্ড এড্ৰেছ টু দ্য প্ৰেচিডেণ্ট ৰিজাইনছ হিজ অফিচ। গতিকে যেতিয়া সুপ্ৰিম কোৰ্টৰ জাজ এজনেও নিজৰ ৰেজিগনেশ্যন লেটাৰ লিখিব লাগিব তেতিয়াও তেওঁ প্ৰেচিডেণ্টক এড্ৰেছ কৰিহে লিখে। আমাক অপশ্যন দি দিব পাৰে, আমাক যোনটো হাইকোৰ্টৰ ক্ষেত্ৰত অপশ্যন দি দিব পাৰে কনফিউজ কৰাৰ কাৰণে যে হাইকোৰ্টৰ জাজ এজনে যেতিয়া ৰেজিগনেশ্যন লেটাৰ ছাবমিট কৰিব বা লিখিব তেতিয়া তেওঁ কাক এড্ৰেছ কৰে, আমাক দি দিব গভৰ্ণৰক আমাক কনফিউজ কৰাৰ কাৰণে গভৰ্ণৰ দি দিব পাৰে বা CM দি দিব পাৰে, PM দি দিব পাৰে আৰু প্ৰেচিডেণ্ট দি দিব পাৰে। তেতিয়াহ'লে আমি প্ৰেচিডেণ্টত টিক মাৰ্ক কৰিব লাগিব, ভেৰি ইম্পৰ্টেণ্ট। তাৰপাছত আকৌ দিয়া আছে চেলাৰিজ এণ্ড এলাউঞ্চেছ। গতিকে সুপ্ৰিম কোৰ্টৰ জাজসকলৰ চেলাৰী বা তেওঁলোকে এলাউঞ্চ কি পায়, গতিকে এই কথাটো আমি মন কৰিবলগীয়া। ইয়াত দিয়া আছে আণ্ডাৰ আৰ্টিকল 125 The salaries, allowances, privileges, leave and pensions of the judge of the Supreme Court are determined from time to time by the Parliament. গতিকে তেওঁলোকৰ যিমানবিলাক চেলাৰী বা তেওঁলোকে যিমানবিলাক প্ৰিভিলেজ পায় বা এলাউঞ্চেছ পায় সেই গোটেইবিলাক কথা টাইম টু টাইম পাৰ্লিয়ামেণ্টে নিৰ্ধাৰণ কৰে। আকৌ দিয়া আছে চেলাৰী অফ চিফ জাষ্টিছ অফ ইণ্ডিয়া ইজ 1 লাখ পাৰ মান্থ। গতিকে CJI চিফ জাষ্টিছ অফ ইণ্ডিয়াৰ চেলাৰী হ'ল 1 লাখ পাৰ মান্থ আৰু চেলাৰী অফ আদাৰ জাজেছ অফ দ্য সুপ্ৰিম কোৰ্ট 90,000 পাৰ মান্থ। গতিকে বাকী জাজ আছিলে 33 জন, তেওঁলোকৰ পাৰ মান্থ চেলাৰী হ'ল 90,000 আৰু চিফ জাষ্টিছ অফ ইণ্ডিয়াৰ চেলাৰী হ'ল 1 লাখ পাৰ মান্থ। গতিকে টোটেল আমাৰ জাজৰ সংখ্যা আছিলে আমাৰ সুপ্ৰিম কোৰ্টৰ 34 জন। ভেৰি ইম্পৰ্টেণ্ট, আমি মনত ৰাখিব লাগিব। তাৰপিছত আকৌ দিয়া আছে দ্য ৰিটায়াৰ্ড চিফ জাষ্টিছ এণ্ড জাজেছ আৰ এণ্টাইটেল টু 50% অফ দেয়াৰ লাষ্ট ড্ৰন চেলাৰী এজ মান্থলি পেঞ্চন। গতিকে যেতিয়া চিফ জাষ্টিছ অফ ইণ্ডিয়া বা জাজ অফ দ্য সুপ্ৰিম কোৰ্টৰ লাষ্ট মান্থত তেওঁলোকে যিমানখিনি চেলাৰী পায় সেই চেলাৰীখিনিৰ 0.5% তেওঁলোকে পেঞ্চনৰ পাছত পেঞ্চন হিচাপে পাই থাকে। গতিকে আমি যদি ধৰি লওঁ যে চিফ জাষ্টিছ অফ ইণ্ডিয়া বা জাজ অফ দ্য সুপ্ৰিম কোৰ্টে যদি 1 লাখ চেলাৰী পায়, তেওঁ পেঞ্চন হোৱাৰ আগৰ মাহত যদি পেঞ্চন নোহোৱাৰ আগতে তেওঁ 1 লাখ চেলাৰী পায় তেতিয়াহ'লে তেওঁ পেঞ্চন ৰাশি হিচাপে 1 লাখৰ 0.5% বা তেওঁ 50,000 তেওঁ পাব, 50,000 তেওঁ পেঞ্চন হিচাপে পাব। গতিকে এইটো তেওঁলোকৰ
ক্ষেত্ৰত প্ৰিভিলেজ বুলি আমি ক'ব পাৰোঁ নেক্সট আছে এডহক জাজেছ গতিকে এটা টেম্পৰাৰী পিৰিয়ডৰ কাৰণে কিছুমান জাজক সুপ্ৰিম কোৰ্টৰ জাজ হিচাপে কিছু কেছবিলাকত এপইণ্ট কৰা হয় তেওঁলোকক কিছুমান পাৰ্টিকুলাৰ কেছত আৰু সেই জাজবিলাকক এডহক জাজেছ বুলি আমি কওঁ তেওঁলোক এটা টেম্পৰাৰী টাইম পিৰিয়ডৰ কাৰণেহে তেওঁলোকক এপইণ্ট কৰা হয় ইয়াত দিয়া আছে আণ্ডাৰ আৰ্টিকল 127 ইফ এট এনি টাইম দেয়াৰ ইজ নট এ কোৱাৰাম অফ দ্য জাজেছ অফ দ্য সুপ্ৰিম কোৰ্ট টু হোল্ড অৰ কণ্টিনিউ এনি সেশ্যন গতিকে ইয়াত কোৱা আছে যদি তেওঁলোকৰ কোৱাৰাম নাথাকে বা তেওঁলোকে যে এটা ফিক্স জাজৰ সংখ্যা থাকিব লাগিব এটা কেছ ষ্টাডি কৰাৰ ক্ষেত্ৰত বা তাৰ সেই কেছটোত ইনভেষ্টিগেশ্যন কৰাৰ ক্ষেত্ৰত গতিকে সেনেকুৱা যদি কোনো ধৰণৰ প্ৰভিজন তেওঁলোকৰ নাথাকে বা বান্ধন নাথাকে তেতিয়াহ'লে তেওঁলোকে CJI কেন এপইণ্ট এ জাজ অফ দ্য হাই কোৰ্ট এজ এ এডহক জাজেছ অফ দ্য সুপ্ৰিম কোৰ্ট ফৰ এ টেম্পৰাৰী পিৰিয়ড গতিকে CJI বা CJI চিফ জাষ্টিচ অফ ইণ্ডিয়াই এজন এডহক জাজ তেওঁ এপইণ্ট কৰিব পাৰে হাই কোৰ্টৰ পৰা কিন্তু এটা কণ্ডিশ্যনতহে এই হাই কোৰ্টৰ জাজজনৰ কোৱালিফিকেশ্যন থাকিব লাগিব তেওঁ সুপ্ৰিম কোৰ্টৰ জাজ হ'ব পৰা গতিকে তেওঁৰ 5 বছৰ হাই কোৰ্টৰ জাজ হ'ব লাগিব মিনিমাম বা তেওঁৰ 10 বছৰ এডভোকেট হিচাপে হাই কোৰ্টত ছাৰ্ভিং এক্সপিৰিয়েঞ্চ থাকিব লাগিব তেতিয়া তেওঁ এজন সুপ্ৰিম কোৰ্টৰ জাজ হিচাপে এপইণ্ট হ'ব পৰা কোৱালিফিকেশ্যন আমি থকা বুলি ধৰি লওঁ কিন্তু তেওঁ এই CJI যেতিয়া এপইণ্ট কৰিব তেতিয়া তেওঁ প্ৰেচিডেণ্টৰ এটা এপ্ৰুভেল ল'ব লাগে আৰু তেওঁ হাই কোৰ্টৰ যোনটো হাই কোৰ্টৰ জাজ এজনক সুপ্ৰিম কোৰ্টৰ জাজ হিচাপে এপইণ্ট কৰোঁ আমি ছাপ'জ কি ধৰি ল'লোঁ উত্তৰ প্ৰদেশৰ হাই কোৰ্টৰ পৰা এজন জাজক সুপ্ৰিম কোৰ্টৰ জাজ হিচাপে এপইণ্ট কৰিব সেই উত্তৰ প্ৰদেশৰ হাই কোৰ্টৰ যোনটো CJI থাকিব বা চিফ জাষ্টিচ থাকিব সেই চিফ জাষ্টিচৰ লগত CJI অফ ইণ্ডিয়া বা চিফ জাষ্টিচ অফ ইণ্ডিয়াই কনচাল্ট কৰিব লাগিব যে আপোনালোকৰ হাই কোৰ্টৰ এজন মেম্বাৰক বা জাজ এজনক আমি সুপ্ৰিম কোৰ্টৰ মেম্বাৰ হিচাপে বা জাজ হিচাপে এপইণ্ট কৰিম তেতিয়া সেই হাই কোৰ্টৰ CJI বা চিফ জাষ্টিচৰ লগত কনচাল্ট আৰু প্ৰেচিডেণ্টৰ পৰা এপ্ৰুভেলৰ পাছতহে তেওঁ সেই এপইণ্টমেণ্টটো কৰিব পাৰিব গতিকে এইখিনি কথা ইয়াত দিয়া আছে Under Article 127, if at any time there is not a quorum of the judges of the Supreme Court to hold or continue any session, CJI can appoint a judge of the High Court as an ad hoc judges of the Supreme Court for a temporary period. গতিকে ad hoc judge হিচাপে তেওঁ এপইণ্ট কৰিব পাৰে এজন হাই কোৰ্টৰ জাজক তাৰপিছত দিয়া আছে হি কেন ডু ছ' অনলি আফটাৰ কনচাল্টেশ্যন উইথ দ্য চিফ জাষ্টিচ অফ দ্য হাই কোৰ্ট কনচাৰ্ণ্ড গতিকে যোনখন হাই কোৰ্টৰ ইতিমধ্যে ক'লোঁ যদি যোনখন হাই কোৰ্টৰ পৰা এজন জাজক এপইণ্ট কৰিব তাৰ CJI লগত বা চিফ জাষ্টিচৰ লগত তেওঁ কনচাল্ট কৰিব লাগিব CJI বা চিফ জাষ্টিচ অফ ইণ্ডিয়াই তাৰপিছত আকৌ দিয়া আছে উইথ প্ৰিভিয়াছ কনচেণ্ট অফ দ্য প্ৰেচিডেণ্ট আৰু তেওঁ তাৰ প্ৰথমতে প্ৰেচিডেণ্টৰ কনচেণ্ট ল'ব লাগিব বা এটা এপ্ৰুভেল বা পাৰ্মিশ্যন এটা ল'ব লাগিব তাৰপিছত আকৌ দিয়া আছে দ্য জাজ ছ' এপইণ্টেড শ্বুড বি কোৱালিফাইড ফৰ এপইণ্টমেণ্ট এজ এ জাজ অফ দ্য সুপ্ৰিম কোৰ্ট গতিকে যোনজন হাই কোৰ্টৰ জাজক সুপ্ৰিম কোৰ্টৰ এডহক জাজ হিচাপে এপইণ্ট কৰিব তেওঁৰ কোৱালিফিকেশ্যন থাকিব লাগিব সুপ্ৰিম কোৰ্টৰ জাজ হ'ব পৰা গতিকে সেইখিনি আছিলে সুপ্ৰিম কোৰ্টৰ জাজ এজনক সুপ্ৰিম কোৰ্টত এজন এডহক জাজ তেওঁলোকে এপইণ্ট কৰাৰ ক্ষেত্ৰত প্ৰভিজন আৰু তেওঁলোকৰ চেলাৰী আৰু এলাৱেঞ্চৰ ক্ষেত্ৰত প্ৰভিজনখিনি তাৰপাছত নেক্সট দিয়া আছে ৰিটায়াৰ্ড জাজেছ প্ৰচিডিউৰ অফ দ্য কোৰ্ট গতিকে তাৰপাছত আছে ইণ্ডিপেণ্ডেঞ্চ অফ জাজেছ গতিকে ইণ্ডিপেণ্ডেঞ্চ অফ জাজেছ আৰু জুৰিছডিকশ্যন এণ্ড পাৱাৰ অফ সুপ্ৰিম কোৰ্ট এইটো আমি নেক্সট পাৰ্টত আলোচনা কৰিম কিন্তু আমি এই পাৰ্টটোতেই চাই ল'ম যোনটো ৰিটায়াৰ্ড জাজৰ ক্ষেত্ৰত আৰু প্ৰচিডিউৰ অফ কোৰ্টৰ ক্ষেত্ৰত প্ৰভিজনখিনি গতিকে ৰিটায়াৰ্ড জাজ এজন আমি ৰিএপইণ্ট কৰিব নোৱাৰোঁ কিন্তু CJI চিফ জাষ্টিচ অফ ইণ্ডিয়াই যদি বিচাৰে তেতিয়াহ'লে ৰিটায়াৰ্ড জাজ এজনক কিছু টাইমৰ বাবে সুপ্ৰিম কোৰ্টত তেওঁৰ ছাৰ্ভিচ দিয়াৰ কাৰণে CJI আকৌ ৰিএপইণ্ট কৰিব পাৰে বা তেওঁক এটা ৰিকুৱেষ্ট কৰিব পাৰে গতিকে ইয়াত সেই কথাটোকে দিয়া আছে আণ্ডাৰ আৰ্টিকল 128 এট এনি টাইম দ্য CJI চিফ জাষ্টিচ অফ ইণ্ডিয়া কেন ৰিকুৱেষ্ট এ জাজ অফ retired judge of the Supreme Court or a retired judge of a High Court to act as a judge of the Supreme Court for a temporary period গতিকে এজন ৰিটায়াৰ্ড জাজ অফ হাই কোৰ্ট বা এজন ৰিটায়াৰ্ড জাজ অফ সুপ্ৰিম কোৰ্ট তেওঁলোকক CJI ৰিকুৱেষ্ট কৰিব পাৰে যে এটা পাৰ্টিকুলাৰ টাইম পিৰিয়ডৰ কাৰণে তেওঁলোকে সুপ্ৰিম কোৰ্টৰ জাজ হিচাপে নিজৰ ছাৰ্ভিচ আকৌ দিয়াৰ কাৰণে গতিকে আফটাৰ ৰিটায়াৰমেণ্ট তেওঁলোকে CJI এজন হাই কোৰ্টৰ জাজ বা সুপ্ৰিম কোৰ্টৰ জাজক এই ৰিকুৱেষ্টটো প্ৰদান কৰিব পাৰে তাৰপাছত দিয়া আছে প্ৰচিডিউৰ অফ দ্য কোৰ্ট ইয়াত দিয়া আছে প্ৰচিডিউৰ অফ কোৰ্টৰ প্ৰচিডিউৰ কি ইয়াত দিয়া আছে দ্য সুপ্ৰিম কোৰ্ট কেন উইথ দ্য এপ্ৰুভেল অফ প্ৰেচিডেণ্ট মেক ৰুলছ ফৰ ৰেগুলেটিং জেনেৰেলি দ্য প্ৰেক্টিছ এণ্ড প্ৰচিডিউৰ অফ দ্য কোৰ্ট গতিকে কোৰ্টৰ যিমানবিলাক প্ৰচিডিউৰ আৰু প্ৰেক্টিছৰ কাৰণে ৰুল ৰেগুলেশ্যনৰ দৰকাৰ সেইখিনি প্ৰেচিডেণ্টৰ এপ্ৰুভেলৰ লগতে সুপ্ৰিম কোৰ্টে সেই প্ৰচিডিউৰ বা প্ৰেক্টিছবিলাক ৰুল ৰেগুলেশ্যনবিলাক তেওঁলোকে নিৰ্ধাৰণ কৰিব পাৰে আকৌ দিয়া আছে কনষ্টিটিউচনেল বেঞ্চ গতিকে আমি যিহেতু বহুতবিলাক কেছত নিউজত দেখিবলৈ পাওঁ যে কনষ্টিটিউচনেল বেঞ্চ এখন বহিছে কনষ্টিটিউচনেল বেঞ্চ এখনত মিনিমাম মানুহৰ সংখ্যা বা জাজৰ সংখ্যা হ'ব লাগিব 5জন তাতকৈ ওপৰত হ'ব পাৰে ওপৰত হ'লে 7জন হ'ব লাগিব
বা 11 জন হ'ব লাগিব গতিকে এনেকুৱা এটা অমিল সংখ্যা হ'ব লাগিব গতিকে এনেকুৱাকে এখন তেওঁলোকে বেঞ্চ ক্ৰিয়েট কৰিব পাৰে ইয়াত দিয়া আছে কনষ্টিটিউচনেল বেঞ্চ এ বেঞ্চ কনসিষ্টিং অফ এটলিষ্ট 5 জাজেছ কনষ্টিটিউটেড বাই দ্য CJI টু হিয়াৰ এ কেছ ইনভলভিং এ সাবষ্টেঞ্চিয়েল কুৱেশ্যন অফ ল গতিকে যোনটো কেছত ল খুব বেছি পৰিমাণে ইনভলভ হৈ থাকিব বা এটা কমপ্লেক্স কেছ হ'ব সেই কেছটোত এটা তেওঁলোকে সেটিসফাইং এটা তেওঁলোকে জাজমেন্ট দিয়াৰ কাৰণে এখন বেঞ্চ CJI নিৰ্মাণ কৰিব পাৰে আৰু তাৰ মিনিমাম ষ্ট্ৰেংথ হ'ব লাগিব 5 জন গতিকে আমাক সুধি দিব পাৰে যে কনষ্টিটিউচনেল বেঞ্চ নিৰ্মাণ কৰাৰ দায়িত্ব কাৰ তেতিয়া হলে আমাক অপচন দিব পাৰে যে CJI প্ৰেসিডেন্ট PM গতিকে আমি ক'ব লাগিব যে CJIৰ দায়িত্ব এখন কনষ্টিটিউচনেল বেঞ্চ নিৰ্মাণ কৰাটো গতিকে এই পাৰ্টটো চোৱাৰ বাবে ধন্যবাদ থ্যাঙ্কস ফৰ ওয়াচিং নেক্সট পাৰ্টত আমি আলোচনা কৰিম ইন্ডিপেন্ডেন্ট অফ দ্য জাজেছ গতিকে জাজবিলাকে কি কাৰণত ইন্ডিপেন্ডেন্ট হিচাপে কাম কৰিব পাৰে আৰু জুৰিসডিকশন তেওঁলোকৰ জুৰিসডিকশন মানে হল কোনটো এৰিয়াৰ ভিতৰত সুপ্ৰিম কোৰ্টৰ নিজৰ পাৱাৰ বিলাক তেওঁলোকে এনজয় কৰে বা তেওঁলোকে নিজৰ পাৱাৰ বিলাক এপ্লাই কৰিব পাৰে কোন এৰিয়াৰ ভিতৰত তেওঁলোকে থাকি কাম কাজবিলাক কৰে এই গোটেই কথাবিলাক আলোচনা কৰিম গতিকে এই পাৰ্টটো চোৱাৰ বাবে ধন্যবাদ থ্যাঙ্কস ফৰ ওয়াচিং নমস্কাৰ বন্ধুসকল আমি আলোচনা কৰি আছো পইণ্ট ওয়াইজ ইণ্ডিয়ান পলিটি যোনখন আমাৰ আৰিহান্ত বুক আছে জিকেৰ তাৰ পৰা আমাৰ এজ ইট ইজ যিমানবিলাক ইণ্ডিয়ান পলিটিৰ ইনফৰমেশ্যন আছে আৰু এই আৰিহান্ত বুকখন প্ৰত্যেকটা এক্সামৰ বাবে খুব বেছি দৰকাৰী বুলি আমি সকলোৱে জানো আৰিহান্ত বা লুচেন বুকখনৰ যদি আমাৰ সম্যক জ্ঞান থাকে তেতিয়াহ'লে আমি জিকেৰ বাবে আকৌ বেলেগ কোনো কিতাপ চাবলৈ দৰকাৰ নাই গতিকে আৰিহান্ত জিকে বুকখনৰ আমাৰ ইণ্ডিয়ান পলিটিৰ ইনফৰমেশ্যনখিনি আমি পাৰ্ট বাই পাৰ্ট আলোচনা কৰি গৈ আছো আৰু আজিৰ এই ভিডিঅ'টোৰ আমাৰ বিষয়বস্তু হৈছে সুপ্ৰিম কোৰ্ট আৰু এই সুপ্ৰিম কোৰ্টৰ যিমানবিলাক ইনফৰমেশ্যন আছে আমি দুটা পাৰ্টত আলোচনা কৰিম কাৰণ সুপ্ৰিম কোৰ্টৰ বিষয়ে বহুতবিলাক ইনফৰমেশ্যন ইয়াত দিয়া আছে আৰু গোটেইখিনি ইনফৰমেশ্যনেই এক্সামৰ কাৰণে দৰকাৰী গতিকে আজিৰ ভিডিঅ'টোত আমি প্ৰথম পাৰ্টটো আলোচনা কৰিম সুপ্ৰিম কোৰ্টৰ গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু যদি আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি লোৱা নাই তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি ল'বলৈ অনুৰোধ জনালোঁ আৰু প্লেলিষ্টত গৈ আপোনালোকে চাব তাত আপোনালোকে জিঅ'গ্ৰাফি ইণ্ডিয়ান জিঅ'গ্ৰাফিৰ লগত ৰিলেটেড যিমানবিলাক ইনফৰমেশ্যন আছে সকলোবিলাক পাব প্ৰত্যেকটা এক্সামৰ কাৰণে দৰকাৰী ইণ্ডিয়ান পলিটিৰ লগত ৰিলেটেড পাব যিখিনি আমি এই আলোচনা কৰি আছোঁ ইতিমধ্যে আমি 50টা ভিডিঅ' প্ৰায় হ'ব তাৰপাছত আকৌ আমাৰ যোনখিনি ইণ্ডিয়ান হিষ্ট্ৰীয়ে পাব আপুনি যিমানবিলাক মডাৰ্ণ ইণ্ডিয়ান হিষ্ট্ৰী মুভমেণ্ট আছে সেই গোটেইবিলাকৰ ইনফৰমেশ্যন পাব গতিকে ভিডিঅ'বিলাক চাবলৈ অনুৰোধ জনালোঁ গতিকে আহক আজি আমি সুপ্ৰিম কোৰ্টৰ বিষয়ে আলোচনা কৰোঁ ইয়াত দিয়া আছে সুপ্ৰিম কোৰ্ট ষ্টেণ্ডছ এট দ্য এপেক্স অফ দ্য জুডিচিয়েল ছিষ্টেম অফ ইণ্ডিয়া গতিকে আমাৰ ভাৰতবৰ্ষৰ জুডিচিয়েল সৰ্বোচ্চ সংস্থা বুলি আমি ক'ব পাৰোঁ সুপ্ৰিম কোৰ্টক বা সকলোতকৈ উচ্চ স্তৰৰ আমাৰ জাষ্টিচ প্ৰদান কৰা এটা সংস্থা নেক্সট দিয়া আছে ইট ইজ দ্য আল্টিমেট ইণ্টাৰপ্ৰেটাৰ অফ দ্য কনষ্টিটিউশ্যন এণ্ড দ্য লজ অফ দ্য লেণ্ড গতিকে আমাৰ ভাৰতবৰ্ষৰ সংবিধানখন সময়ে সময়ে ইণ্টাৰপ্ৰেট কৰা বা তাক ব্যাখ্যা কৰাৰ দায়িত্ব হ'ল সুপ্ৰিম কোৰ্টৰ আৰু লগতে এই মানুহবিলাকৰ যিবিলাক ফাণ্ডামেণ্টেল ৰাইটছ আছে সেই ফাণ্ডামেণ্টেল ৰাইটছবিলাকৰ এখন গেৰেণ্টিৰ বা প্ৰটেক্টৰ বুলি আমি ক'ব পাৰোঁ আমাৰ ভাৰতবৰ্ষৰ নাগৰিকৰ যদি ফাণ্ডামেণ্টেল ৰাইটছ ভায়োলেট হয় তেতিয়াহ'লে আমি জানো যে আমি ডাইৰেক্টলি সুপ্ৰিম কোৰ্টত যাব পাৰোঁ গতিকে ই আমাৰ ফাণ্ডামেণ্টেল ৰাইটছৰ প্ৰটেক্টৰ বুলিও আমি ক'ব পাৰোঁ নেক্সট দিয়া আছে আৰ্টিকল 124 states the establishment and constitution of Supreme Court গতিকে এখন সুপ্ৰিম কোৰ্টৰ গঠনৰ যিমানবিলাক প্ৰণালী আছে বা সুপ্ৰিম কোৰ্টটো আমাৰ ভাৰতবৰ্ষৰ সংবিধানৰ 124 আৰ্টিকলে ডিল কৰে গতিকে দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট আমি এক্সামৰ এই কুৱেশ্যনটো পাব পাৰোঁ যে সুপ্ৰিম কোৰ্ট ভাৰতবৰ্ষৰ সংবিধানৰ কোনটো আৰ্টিকলত আছে আৰ্টিকল 124 ভেৰি ভেৰি ইম্পৰ্টেণ্ট তাৰপিছত দিয়া আছে সুপ্ৰিম কোৰ্ট ৱাজ ইনঅগ্ৰেটেড অন 28 জানুৱাৰী 1950 গতিকে 1950 28 জানুৱাৰীত আমাৰ সুপ্ৰিম কোৰ্ট ইনঅগ্ৰেট কৰা হৈছিলে আৰু আমি যোনখন 1773 এখন ইণ্ডিয়ান আমাৰ এক্ট পাইছিলোঁ সেই এক্টখনৰ জৰিয়তে 1774 এখন সুপ্ৰিম কোৰ্ট স্থাপন কৰা হৈছিলে কলকাতাত কিন্তু সেইখন আছিলে ব্ৰিটিছসকলৰ বাবে ব্ৰিটিছ মানুহসকলৰ বাবে আৰু ব্ৰিটিছৰ দ্বাৰা স্থাপন কৰা এখন সুপ্ৰিম কোৰ্ট আছিলে গতিকে আমাৰ ভাৰতবৰ্ষৰ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াৰ প্ৰথমখন সুপ্ৰিম কোৰ্ট স্থাপন বা ইনঅগ্ৰেট কৰা হৈছিলে 28 জানুৱাৰী 1950 ভেৰি ভেৰি ইম্পৰ্টেণ্ট আমি এক্সামত ইয়াৰ পৰা কুৱেশ্যন পাব পাৰোঁ আকৌ দিয়া আছে এট প্ৰেজেণ্ট দ্য সুপ্ৰিম কোৰ্ট কনচিষ্ট অফ 31 জাজেছ 1 চিফ জাষ্টিছ অফ ইণ্ডিয়া এণ্ড আদাৰ্ছ 30 জাজেছ গতিকে টিল 2019লৈকে ই 31টা জাজ আছিলে কিন্তু বৰ্তমান আমি 34 জন জাজ পাব পাৰোঁ আমি সুপ্ৰিম কোৰ্টৰ এই ষ্টেটমেণ্টটো আপোনালোকে কাৰেক্ট কৰি ল'ব বৰ্তমান আমি 33 জন আদাৰ জাজ পাব পাৰোঁ আৰু একজন চিফ জাষ্টিছ অফ ইণ্ডিয়া পাব পাৰোঁ গতিকে টোটেল 34 জন আমি পাব পাৰোঁ গতিকে 1 চিফ জাষ্টিছ লগতে 33 জন আদাৰ জাজেছ গতিকে ইয়াত 31 অৰ্থাৎ 33 হ'ব আৰু ইয়াত 1 চিফ জাষ্টিছ আৰু ইয়াত 33 আদাৰ জাজেছ হ'ব
গতিকে এই ষ্টেটমেণ্টটো আপোনালোকে কাৰেক্ট কৰি ল'ব আমাক সুধি দিব পাৰে যে বৰ্তমান সুপ্ৰিম কোৰ্টৰ ষ্ট্ৰেংথ কিমান বা সদস্যৰ সংখ্যা কিমান তেতিয়াহ'লে আমি ক'ব লাগিব যে এজন চিফ জাষ্টিছ আৰু 33 জন আদাৰ জাজেছ তাৰপাছত নেক্সট দিয়া আছে এপইণ্টমেণ্ট অফ চিফ জাষ্টিছ গতিকে চিফ জাষ্টিছ এজনৰ বা চিফ জাষ্টিছ এজনৰ এপইণ্টমেণ্ট কিদৰে হয় ইয়াত দিয়া আছে অনলি চিনিয়ৰ মোষ্ট জাজ অফ দ্য সুপ্ৰিম কোৰ্ট ইজ এপইণ্টেড বাই দ্য প্ৰেচিডেণ্ট এজ CJI গতিকে চিফ জাষ্টিছ অফ ইণ্ডিয়া হিচাপে সুপ্ৰিম কোৰ্টৰ সকলোতকৈ যোনজন চিনিয়ৰ মোষ্ট জাজ থাকে তেওঁক CJI বুলি পিনে বা চিফ জাষ্টিছ অফ ইণ্ডিয়া বুলি পিনে এপইণ্ট কৰা হয় প্ৰেচিডেণ্টৰ দ্বাৰা গতিকে কাই এপইণ্ট কৰে CJI কোনে এপইণ্ট কৰে তেতিয়াহ'লে আমি ক'ব লাগিব যে প্ৰেচিডেণ্টে এপইণ্ট কৰে আৰু চিনিয়ৰ মোষ্ট জাজ অফ দ্য সুপ্ৰিম কোৰ্টক এপইণ্ট কৰে কিন্তু কিছু ক্ষেত্ৰত আমি এই ষ্টেটমেণ্টটো ৰং হোৱাও আমি দেখিবলৈ পাওঁ যে কিছুমান চিনিয়ৰ মোষ্ট জাজক বাদ দিও এজন জুনিয়ৰ জাজক CJI কৰি থোৱা আমি দেখিবলৈ পাওঁ কিন্তু জেনেৰেলি প্ৰেচিডেণ্টে সকলোতকৈ চিনিয়ৰ মোষ্ট জাজ অফ দ্য সুপ্ৰিম কোৰ্টত CJI হিচাপে নিযুক্তি দিয়ে তাৰপিছত আকৌ দিয়া আছে আদাৰ জাজেছ অফ দ্য সুপ্ৰিম কোৰ্ট আৰ এপইণ্টেড বাই প্ৰেচিডেণ্ট ইন কনচালটেশ্যন উইথ দ্য চিফ জাষ্টিছ গতিকে বাকী যিমানবিলাক জাজ আছে আমি ইতিমধ্যে আলোচনা কৰিছিলোঁ যে 33 জন আদাৰ জাজ আছে আৰু এজন সুপ্ৰিম কোৰ্টৰ CJI বা চিফ জাষ্টিছ অফ ইণ্ডিয়া আছে গতিকে এই CJI জনক প্ৰেচিডেণ্টে এপইণ্ট কৰিলে এই সকলোবিলাকৰে চিনিয়ৰ মোষ্ট জাজজনক CJI হিচাপে এপইণ্ট কৰিলে বাকী এই 33 জন জাজক প্ৰেচিডেণ্টে এপইণ্ট কৰিব এই CJIৰ লগত আলোচনা কৰি পিনে বা কনচালটেশ্যন কৰি পিনে গতিকে এই কথাটো আমি মনত ৰাখিব লাগিব তাৰপিছত আকৌ দিয়া আছে হি মে অলছ' কনচাল্ট আদাৰ জাজেছ অফ দ্য সুপ্ৰিম কোৰ্ট এণ্ড হাই কোৰ্ট হোৱাইল এপইণ্টিং এ জাজ অফ দ্য সুপ্ৰিম কোৰ্ট গতিকে সুপ্ৰিম কোৰ্টৰ এজন জাজক এপইণ্ট কৰাৰ ক্ষেত্ৰতেও CJI বা চিফ জাষ্টিছ অফ ইণ্ডিয়াৰ লগত কনচাল্ট কৰাৰ লগতে তেওঁ আকৌ বেলেগ জাজৰ লগতো কনচাল্ট কৰিব পাৰে বা আলোচনা কৰিব পাৰে আকৌ দিয়া আছে এক্টিং চিফ জাষ্টিছ গতিকে চিফ জাষ্টিছ এজন যেতিয়া এবচেণ্ট থাকিব বা চিফ জাষ্টিছৰ পদটো যেতিয়া খালী থাকিব তেতিয়া এজন মানুহক বা এজন চিনিয়ৰ মোষ্ট জাজ অফ দ্য সুপ্ৰিম কোৰ্টক এক্টিং CJI বুলি পিনে এপইণ্ট কৰিব পাৰে গতিকে ইয়াত দিয়া আছে আণ্ডাৰ আৰ্টিকল 126 দ্য প্ৰেচিডেণ্ট কেন এপইণ্ট এ জাজ অফ দ্য সুপ্ৰিম কোৰ্ট এজ এ এক্টিং CJI গতিকে আণ্ডাৰ আৰ্টিকল 126ৰ দ্বাৰা প্ৰেচিডেণ্টে এজন এক্টিং CJI এপইণ্ট কৰিব পাৰে বা চিনিয়ৰ মোষ্ট জাজ অফ দ্য সুপ্ৰিম কোৰ্ট এজনক তেওঁ এক্টিং CJI হিচাপে তেওঁ এপইণ্ট কৰিব পাৰে কেতিয়া এপইণ্ট কৰিব পাৰে অফিচ অফ CJI ইজ ভেকেণ্ট গতিকে যেতিয়া CJIৰ বা চিফ জাষ্টিছ অফ ইণ্ডিয়াৰ ভেকেঞ্চি বা পদটো খালী হৈ থাকিব তাৰপিছত আকৌ দিয়া আছে দ্য CJI ইজ টেম্পৰাৰিলি এবচেণ্ট গতিকে যেতিয়া CJI বা চিফ জাষ্টিছ অফ ইণ্ডিয়া এবচেণ্ট থাকিব তাৰপিছত আকৌ দিয়া আছে দ্য CJI ইজ আনএবল টু পাৰফৰ্ম দ্য ডিউটিজ অফ হিজ অফিচ গতিকে যেতিয়া CJI বা চিফ জাষ্টিছ অফ ইণ্ডিয়াই নিজৰ অফিচৰ ডিউটিটো পাৰফৰ্ম কৰিব নোৱাৰা হ'ব তেতিয়া কিবা কাৰণত গতিকে তেতিয়া এজন এক্টিং চিফ জাষ্টিছ আণ্ডাৰ আৰ্টিকল 126ৰ প্ৰেচিডেণ্টে এজন এক্টিং CJI এপইণ্ট কৰিব পাৰে তাৰপাছত আকৌ নেক্সট দিয়া আছে এপইণ্টমেণ্টছ কোৱালিফিকেশ্যনছ গতিকে কোৱালিফিকেশ্যনছ কি লাগিব এজন জাজ হ'বলৈ হ'লে বা এজন সুপ্ৰিম কোৰ্টৰ জাজ হ'বলৈ হ'লে কি কোৱালিফিকেশ্যন লাগিব আমি চাব লাগিব ইয়াত দিয়া আছে আণ্ডাৰ আৰ্টিকল 124(3) সেকশ্যন 3 এ পাৰ্চন to be appointed as a judge of the Supreme Court should have the following qualifications গতিকে তলত দিয়া কোৱালিফিকেশ্যনবিলাক এজন মানুহৰ বা জাজ এজনৰ থাকিব লাগিব তেতিয়াহে তেওঁ সুপ্ৰিম কোৰ্টৰ জাজ হিচাপে নিযুক্তি পাব গতিকে ইয়াত দিয়া আছে হি শুড বি এ চিটিজেন অফ ইণ্ডিয়া ন' ডাউট তেওঁ এজন ভাৰতীয় নাগৰিক হ'ব লাগিব তাৰপিছত আকৌ দিয়া আছে হি শুড হেভ বিন এ জাজ অফ এ হাই কোৰ্ট অৰ হাই কোৰ্টছ ইন ছাকচেছন ফৰ 5 years গতিকে তেওঁ এখন হাই কোৰ্টৰ বা তেওঁ এখনতকৈ 2-3খন হাই কোৰ্টতো ছাৰ্ভিচ কৰিব পাৰে গতিকে তেওঁ হাই কোৰ্টত তেওঁ 5 বছৰৰ কাৰণে তেওঁ জাজ হ'ব লাগিব গতিকে ইয়াত তাৰ বাবে দিয়া আছে যে হি শুড হেভ বিন এ জাজ অফ হাই কোৰ্ট ফৰ 5 years গতিকে তেওঁ এটলিষ্ট 5 বছৰৰ কাৰণে হাই কোৰ্টৰ জাজ হৈ থাকিব লাগিব এক্সপিৰিয়েঞ্চ থাকিব লাগিব 5 বছৰৰ কাৰণে তাৰপাছত দিয়া আছে হি শুড হেভ বিন এ এডভোকেট অফ এ হাই কোৰ্ট ফৰ 10 years গতিকে তেওঁ হাই কোৰ্টৰ যদি এই 5 বছৰ নহয় তেতিয়াহ'লে তেওঁৰ এই কোৱালিফিকেশ্যনটো থাকিলেও হ'ব যে তেওঁ এখন হাই কোৰ্টৰ 10 বছৰৰ কাৰণে এজন এডভোকেট হৈ তেওঁ ছাৰ্ভ কৰিব লাগিব বা 10 বছৰৰ কাৰণে এজন এডভোকেটৰ তেওঁ ছাৰ্ভিচ এক্সপিৰিয়েঞ্চ থাকিব লাগিব এখন হাই কোৰ্টৰ তাৰপিছত আকৌ দিয়া আছে বা তাৰ বাদে হি শুড বি এ ডিষ্টিংগুইশ্ড জুৰিষ্ট ইন দ্য অপিনিয়ন অফ দ্য প্ৰেচিডেণ্ট গতিকে তেওঁ প্ৰেচিডেণ্টৰ চকুত তেওঁ এজন ভাল জুৰিষ্ট হ'ব লাগিব বা জাজ এজন হ'ব পৰা তেওঁৰ কেপাচিটি থাকিব লাগিব তাৰপাছত দিয়া আছে দ্য কনষ্টিটিউশ্যন ডাজ নট প্ৰেছক্ৰাইব এ মিনিমাম এজ ফৰ এপইণ্টমেণ্ট এজ এ জাজ অফ দ্য সুপ্ৰিম কোৰ্ট গতিকে ভাৰতবৰ্ষৰ সংবিধানে কোনো ধৰণৰ এজৰ ৰেষ্ট্ৰিকশ্যন দিয়া নাই যে সুপ্ৰিম কোৰ্টৰ জাজ এজন হ'ব লাগিলে তেওঁৰ মিনিমাম এজ 30 years হ'ব লাগিব গতিকে এনেকুৱা ধৰণৰ কোনো ধৰণৰ আমাৰ ভাৰতবৰ্ষৰ সংবিধানে এই প্ৰভিজন উল্লেখ কৰা নাই এজৰ ক্ষেত্ৰত সুপ্ৰিম কোৰ্টৰ জাজৰ এপইণ্টমেণ্টৰ ক্ষেত্ৰত গতিকে দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট তাৰপাছত আকৌ দিয়া আছে অ'থ এণ্ড এফাৰ্মেশ্যন গতিকে সুপ্ৰিম কোৰ্টৰ জাজ এজনে
নিজৰ শপত গ্ৰহণ অনুষ্ঠান কেতিয়া কৰে বা শপত গ্ৰহণ অনুষ্ঠান কোনে কৰায় ইয়াত দিয়া আছে এডমিনিষ্টাৰ্ড বাই দ্য প্ৰেচিডেণ্ট অৰ চাম আদাৰ পাৰ্চন এপইণ্টেড বাই হিম ফৰ দিছ পাৰ্পাছ গতিকে প্ৰেচিডেণ্টে সুপ্ৰিম কোৰ্টৰ জাজ এজনক শপত গ্ৰহণ অনুষ্ঠান কৰায় আৰু যদি প্ৰেচিডেণ্টে কৰিব নোৱাৰে তেতিয়াহ'লে প্ৰেচিডেণ্টে এজন বেলেগ মানুহক এপইণ্ট কৰিব আৰু সেই মানুহজনে এই অথ এণ্ড এফিৰ্মেশ্যন বা শপত গ্ৰহণ অনুষ্ঠানটো চলাই নিয়াৰ তেওঁৰ অধিকাৰ থাকে তাৰপিছত আকৌ দিয়া আছে টেনিয়ৰ অফ জাজেছ গতিকে জাজসকলৰ টেনিয়ৰ বা ছাৰ্ভিচৰ কাৰণে তেওঁলোকৰ কাৰ্যকাল কিমান বছৰ ইয়াত দিয়া আছে দ্য কনষ্টিটিউশ্যন হেজ নট ফিক্সড দ্য টেনিয়ৰ অফ জাজ অফ দ্য সুপ্ৰিম কোৰ্ট ইট মেক্স দ্য ফলোয়িং প্ৰভিজনছ গতিকে ভাৰতবৰ্ষৰ সংবিধানখনে যিহেতু আমাৰ সুপ্ৰিম কোৰ্টৰ জাজ এজন এপইণ্ট কৰাৰ বাবে তেওঁৰ এজৰ ক্ষেত্ৰতো কোনো ধৰণৰ প্ৰভিজন উল্লেখ কৰা নাই যে তেওঁৰ মিনিমাম এজ ইমান হ'ব লাগিব বা মেক্সিমাম এজ ইমান হ'ব লাগিব গতিকে এই টেনিয়ৰ বা তেওঁলোকৰ কাৰ্যকালৰ ক্ষেত্ৰতো কোনো ধৰণৰ প্ৰভিজন ভাৰতবৰ্ষৰ সংবিধানে আগবঢ়োৱা নাই তেওঁলোকৰ যে এটা 5 বছৰৰ কাৰণে ফিক্স টেনিয়ৰ থাকিব এনেকুৱা ধৰণৰ একো কথা নাই ইয়াত দিয়া আছে হি অৰ চি হোল্ডছ অফিচ আনটিল হি এটেইনছ দ্য এজ অফ 65 ইয়াৰ্ছ গতিকে যেতিয়ালৈকে সুপ্ৰিম কোৰ্টৰ জাজ এজনৰ এজ 65 ইয়াৰ্ছ নহয় তেতিয়ালৈকে তেওঁ ছাৰ্ভিচ কৰিব পাৰে সুপ্ৰিম কোৰ্টৰ জাজ হিচাপে গতিকে এই কথাটো আমি খুব বেছি ইম্পৰ্টেণ্ট মনত ৰাখিবলগীয়া আমাক এক্সামত সুধি দিব পাৰে আৰু খুব বেছি চান্স আছে যে সুপ্ৰিম কোৰ্টৰ জাজ এজনৰ ৰিটায়াৰমেণ্টৰ এজ কিমান 65 ইয়াৰ্ছ বা তেওঁ কিমান বছৰলৈকে ছাৰ্ভিচ কৰিব পাৰে 65 ইয়াৰ্ছলৈকে তাৰপাছত আকৌ দিয়া আছে ৰিজাইনছ হিজ অফিচ বাই ৰাইটিং টু দ্য প্ৰেচিডেণ্ট গতিকে সুপ্ৰিম কোৰ্টৰ জাজ এজনে যদি ৰিজাইন কৰিব বিচাৰে তেতিয়াহ'লে তেওঁ ৰেজিগনেশ্যন লেটাৰখন প্ৰেচিডেণ্টৰ হাতত জমা দিব লাগিব বা প্ৰেচিডেণ্টলৈকে লিখিব লাগিব আকৌ দিয়া আছে ৰিমুভড ফ্ৰম হিজ অফিচ বাই প্ৰেচিডেণ্ট অন দ্য ৰিকমেণ্ডেশ্যন অফ দ্য পাৰ্লিয়ামেণ্ট গতিকে যেতিয়া পাৰ্লিয়ামেণ্টৰ দুয়োটা হাউচ বা ৰাজ্যসভা আৰু লোকসভা দুয়োটা হাউচতেই ইম্পিচমেণ্ট বা সুপ্ৰিম কোৰ্টৰ জাজ এজন তাৰ পৰা ৰিমুভ কৰাৰ বাবে যেতিয়া ইম্পিচমেণ্ট মশ্যন পাছ হ'ব এটা মেজৰিটিৰ থ্ৰু দি যেতিয়া ইম্পিচমেণ্ট মশ্যন দুয়োটা বোথ হাউচৰ পৰা পাছ হ'ব তেতিয়া প্ৰেচিডেণ্টে সুপ্ৰিম কোৰ্টৰ জাজ এজনক ৰিমুভ কৰিব পাৰে তাৰপাছত আকৌ দিয়া আছে ৰিমুভেল অফ জাজেছ এণ্ড ইম্পিচমেণ্ট গতিকে সুপ্ৰিম কোৰ্টৰ জাজ এজনক কেতিয়া ৰিমুভ কৰিব পাৰি আৰু কেতিয়া ইম্পিচমেণ্ট বা তেওঁক কেতিয়া সেই পদটোৰ পৰা আঁতৰাই পঠাব পাৰি গতিকে আমি নেক্সট ভিডিঅ'ৰ পাৰ্টত এই কথাটো আলোচনা কৰিম ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ চোৱাৰ বাবে ধন্যবাদ থেংকছ ফৰ ৱাচিং নমস্কাৰ বন্ধুসকল আমি আলোচনা কৰি আছোঁ ইণ্ডিয়ান পলিটি পইণ্ট ৱাইজ যাৰ জৰিয়তে আমি ইণ্ডিয়ান পলিটিৰ ইম্পৰ্টেণ্ট ছাবজেক্টবিলাক বা ইম্পৰ্টেণ্ট যিখিনি আমাৰ টপিক আছে সেইখিনি যাতে খুব সংক্ষেপে আমি আঁতি কৰি মাৰি বুজি ল'ব পাৰোঁ সেই ক্ৰমতে আমি ইণ্ডিয়ান পলিটিৰ বিভিন্ন বিষয়বিলাক আমি পাৰ্ট বাই পাৰ্ট আলোচনা কৰি আছোঁ গতিকে আজিৰ এই স্পেচিফিক পাৰ্টটোত আমি আলোচনা কৰিম জইণ্ট ছেশ্যন বা আমি জইণ্ট চিটিং এই দুয়োটা কথাৰ বা জইণ্ট ছেশ্যনৰ মিনিং কি কেনেধৰণে এখন জইণ্ট ছেশ্যন অৰ্গেনাইজ কৰা হয় আমাৰ ভাৰতবৰ্ষৰ হিষ্ট্ৰীত জইণ্ট ছেশ্যন কেতিয়া অৰ্গেনাইজ কৰা হৈছিলে কিমান বাৰ হৈছিলে আৰু জইণ্ট ছেশ্যন কি বিলৰ ক্ষেত্ৰত অৰ্গেনাইজ কৰিব পাৰি গতিকে এই গোটেই কথাবিলাক আমি আলোচনা কৰিম আহক ভিডিঅ'টো আৰম্ভ কৰোঁ গতিকে আমি জইণ্ট ছেশ্যন বুলি ক'লে পাৰ্লিয়ামেণ্টৰ আমি তিনিটা অৰ্গেন থাকে আমি জানো প্ৰেচিডেণ্ট লোকসভা আৰু ৰাজ্যসভা গতিকে এই তিনিওটা অৰ্গেন মিলি পিনে আমাৰ পাৰ্লিয়ামেণ্ট ফৰ্ম হৈছে গতিকে লোকসভা আৰু ৰাজ্যসভাৰ যেতিয়া একেলগে এখন চিটিং বা এখন ছেশ্যন মাতা হ'ব তেতিয়া সেই ছেশ্যনখনক আমি জইণ্ট ছেশ্যন বুলি কওঁ কিবা এখন বিলৰ ক্ষেত্ৰত বা কিবা কথালৈ যেতিয়া দুয়োটা হাউচৰ মেম্বাৰবিলাকক এখন পাৰ্টিকুলাৰ ছেশ্যন অৰ্গেনাইজ কৰি তাত মাতি অনা হ'ব সেই ছেশ্যনখনক আমি জইণ্ট ছেশ্যন বুলি কওঁ গতিকে জইণ্ট ছেশ্যন যোনটো আৰ্টিকলে ডিফাইন কৰে সেইটো হ'ল 108 নম্বৰ আৰ্টিকলে আমাৰ জইণ্ট ছেশ্যনৰ লগত ৰিলেটেড কথাবিলাক ইনক্লুড কৰে গতিকে ইয়াত দিয়া আছে জইণ্ট ছেশ্যনছ কেন টেক প্লেচ অন দ্য অৰ্ডাৰ অফ দ্য প্ৰেচিডেণ্ট ইফ গতিকে প্ৰেচিডেণ্টৰ অৰ্ডাৰতহে এখন জইণ্ট ছেশ্যন অৰ্গেনাইজ কৰিব পাৰি যদি এ বিল পাছড বাই ওৱান হাউচ ইজ ৰিজেক্টেড বাই এনাডাৰ গতিকে ছাপ'জ ৰাজ্যসভাৰ দ্বাৰা এখন বিল পাছ কৰাৰ পাছত লোকসভাই ৰিজেক্ট কৰিলে বা লোকসভাৰ দ্বাৰা পাছ হোৱা এখন বিল ৰাজ্যসভাই ৰিজেক্ট কৰিলে সেনেকুৱা এটা ছিটুৱেশ্যনত জইণ্ট ছেশ্যন এখন অৰ্গেনাইজ কৰিব পাৰি নেক্সট দিয়া আছে দ্য এমেণ্ডমেণ্টছ মেড বাই দ্য আদাৰ হাউচ মানে ছাপ'জ ৰাজ্যসভাই এটা এমেণ্ডমেণ্ট কৰিলে আৰ নট এপ্লিকেবল টু দ্য হাউচ হুৱেৰ দ্য বিল অৰিজিনেটেড গতিকে এখন বিল অৰিজিনেট হৈছে লোকসভাৰ পৰা এই বিলখনৰ ক্ষেত্ৰত এটা এমেণ্ডমেণ্ট এনেক্ট কৰি দিলে ৰাজ্যসভাই গতিকে সেই বিলখনৰ প্ৰতি সেই এমেণ্ডমেণ্টটো য'ত অৰিজিনেট হৈছে তাৰ বাবে এপ্লিকেবল যেতিয়া নহয় এনে ক্ষেত্ৰত এখন জইণ্ট ছেশ্যন মাতি অনা হয় বা মাতিব পাৰি গতিকে সেইবাবে ইয়াত কোৱা হৈছে যে জইণ্ট ছেশ্যনছ টেক প্লেচ অন দ্য অৰ্ডাৰ অফ দ্য প্ৰেচিডেণ্ট গতিকে আমি মনত ৰাখিব লাগিব যে আমাক সুধি দিব পাৰে জইণ্ট ছেশ্যন এখন ইনিচিয়েট কৰিব পাৰে স্পীকাৰ অফ দ্য লোকসভাই স্পীকাৰ অফ দ্য ৰাজ্যসভাই বা PM তেতিয়াহ'লে এইকেইটা ৰং হৈ যাব কাৰণ জইণ্ট ছেশ্যন এখন
ইনিচিয়েট কৰিব পাৰে কেৱল মাত্ৰ প্ৰেচিডেণ্টৰ অৰ্ডাৰতহে আৰু কেতিয়া কৰিব পাৰে আমি ইতিমধ্যে আলোচনা কৰিলোঁ যে জইণ্ট সেশ্যন এখন অৰ্গেনাইজ কৰিব পাৰে যেতিয়া এ বিল পাছড বাই ওৱান হাউচ ইজ ৰিজেক্টেড বাই এনাডাৰ তাৰপাছত আকৌ এটা আছে দ্য এমেণ্ডমেণ্টছ মেড বাই দ্য আদাৰ হাউচ আৰ নট এপ্লিকেবল টু দ্য হাউচ ৱেৰ দ্য বিল ইজ অৰিজিনেটেড নেক্সট দিয়া আছে জইণ্ট সেশ্যন ইজ প্ৰিচাইডেড অভাৰ বাই দ্য স্পীকাৰ অফ লোক সভা গতিকে আমাক সুধি দিব পাৰে যেতিয়া জইণ্ট সেশ্যন এখন অৰ্গেনাইজ কৰা হয় তাৰ প্ৰিচাইড কোনে কৰে বা জইণ্ট সেশ্যনখনৰ যোনটো কাৰ্যসূচী সেইটো কোনে চলাই নিয়ে তেতিয়া আমি ক'ব লাগিব যে স্পীকাৰ অফ লোক সভা আমাক অপশ্যনত দিব পাৰে স্পীকাৰ অফ লোক সভা স্পীকাৰ অফ ৰাজ্যসভা PM প্ৰেচিডেণ্ট তেতিয়া আমি এই গোটেইকেইটা অপশ্যনৰ ভিতৰত আমি স্পীকাৰ অফ লোক সভা চিলেক্ট কৰিব লাগিব সেইবাবে ইয়াত কোৱা হৈছে যে জইণ্ট সেশ্যন ইজ প্ৰিচাইডেড অভাৰ বাই দ্য স্পীকাৰ অফ লোক সভা দ্য ডেডলক অভাৰ এ বিল ইজ ৰিজল্ভড বাই এ মেজৰিটি অফ the total number of the members of both the houses present and voting গতিকে জইণ্ট সেশ্যনখনত যিমানবিলাক ৰাজ্যসভা আৰু লোকসভাৰ দুয়োটা হাউচৰে যিমানবিলাক মেম্বাৰ উপস্থিত থাকে সেই ডিছপিউটছটোৰ ৰিগাৰ্ডিং ভোটিং কৰোৱা হয় আৰু দুয়োটা হাউচৰ মেম্বাৰবিলাকে ভোটিং কৰে আৰু মেজৰিটিৰ দ্বাৰা সেই কথাটো সলভ কৰা হয় বা যোনটো বিষয়ত যোনটো কথাক লৈ মেজৰিটিয়ে ভোট কৰে সেই কথাটোৱে মানি লোৱা হয় গতিকে আমি এই কথাটো মনত ৰাখিব লাগিব যে জইণ্ট সেশ্যন এখনত ভোট দিয়া অধিকাৰ দুয়োটা হাউচৰ মেম্বাৰৰে থাকে নেক্সট দিয়া আছে so far joint sittings have been held thrice in the history of Indian Parliament গতিকে ভাৰতবৰ্ষৰ পাৰ্লিয়ামেণ্টৰ হিষ্ট্ৰীত কেৱল মাত্ৰ 3বাৰ জইণ্ট সেশ্যন অৰ্গেনাইজ কৰা হৈছিলে 1961ত 1978ত আৰু 2002ত গতিকে এই কথাটো আমি মনত ৰাখিব লাগিব আমাক সুধি দিব পাৰে যে ভাৰতবৰ্ষৰ পাৰ্লিয়ামেণ্টৰ হিষ্ট্ৰীত কেইবাৰ আমাৰ জইণ্ট সেশ্যন ইনিচিয়েট কৰা হৈছিলে 3 টাইমছ আৰু ক'ত কেতিয়া 1961 1978 আৰু 2002 next দিয়া আছে provisions of joint sitting is applicable to ordinary bills or financial bills only and not to money bills or constitutional amendment bills গতিকে this is very important যদি এই joint sessionৰ পৰা question আহে তেতিয়াহ'লে 90% চান্স আছে এই questionটো অহাৰ আমাক সুধি দিব পাৰে যে কোনখন বিলৰ ক্ষেত্ৰত joint session অৰ্গেনাইজ কৰিব পাৰি তেতিয়াহ'লে এই অনলি ষ্টেটমেণ্টটো দিয়াৰ কাৰণে এই ষ্টেটমেণ্টটো খুব বেছি ইম্পৰ্টেণ্ট হৈ যায় আমি ক'ব লাগিব অৰ্ডিনাৰী বিল বা ফাইনেন্সিয়েল বিলৰ ক্ষেত্ৰতহে জইণ্ট সেশ্যন অৰ্গেনাইজ কৰিব পাৰি মানি বিল আৰু কনষ্টিটিউচনেল এমেণ্ডমেণ্ট বিলৰ ক্ষেত্ৰত জইণ্ট সেশ্যন এখন অৰ্গেনাইজ বা আয়োজন কৰিব নোৱাৰি দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট এক্সাম পাৰ্চপেক্টিভৰ বাবে ইয়াৰ পৰা আশা কৰিব পৰা কুৱেশ্যন কেইটা হ'ল জইণ্ট সেশ্যন এখন কোনে অৰ্ডাৰ কৰিব পাৰে প্ৰেচিডেণ্টে কেৱল মাত্ৰ প্ৰেচিডেণ্টে অৰ্ডাৰ কৰিব পাৰে কি ক্ষেত্ৰত অৰ্ডাৰ কৰিব পাৰে যেতিয়া এটা হাউচৰ পৰা বিল এখন পাছ হ'লে আন এটা হাউচত যেতিয়া ৰিজেক্ট হয় আৰু যেতিয়া যোনখন হাউচে যেটা এখন আমি ধৰি ললোঁ লোকসভাৰ এখন বিল অৰিজিনেট হৈছে আৰু ৰাজ্যসভাই তাৰ লগত সংগতি ৰাখি এটা এমেণ্ডমেণ্ট ইনিচিয়েট কৰি দিলে আৰু য'ত বিলখন অৰিজিনেট হৈছে তাৰ বাবে এপ্লিকেবল যেতিয়া নহয় সেই ক্ষেত্ৰত এখন জইণ্ট সিটিং অৰ্গেনাইজ কৰা হয় আমাক সুধি দিব পাৰে কোনে অৰ্ডাৰ কৰিব পাৰে জইণ্ট সিটিং প্ৰেচিডেণ্টে তাৰপাছত আকৌ জইণ্ট সিটিংখন কোনে প্ৰেচাইড কৰে বা কোনে চলাই নিয়ে তেতিয়া আমি ক'ব লাগিব স্পীকাৰ অফ লোক সভাই ভেৰি ইম্পৰ্টেণ্ট আমাক সুধি দিব পাৰে যে জইণ্ট সিটিঙত ভোটিং কৰাৰ অধিকাৰ কেৱল মাত্ৰ লোকসভাৰ মেম্বাৰৰ থাকে ৰাজ্যসভাৰ মেম্বাৰৰ থাকে আমি ক'ব লাগিব যে বোথ দ্য হাউচেছ গতিকে বোথ দুয়োটা হাউচৰ মেম্বাৰে ভোট কৰিব পাৰে জইণ্ট সিটিঙৰ বিষয়বস্তুৰ লগত সংগতি ৰাখি ভাৰতবৰ্ষৰ হিষ্ট্ৰীত 3 টাইমছ জইণ্ট সিটিং অৰ্গেনাইজ কৰা হৈছিলে 1961 78 আৰু 2002 ভেৰি ইম্পৰ্টেণ্ট আৰু খুব বেছি ইম্পৰ্টেণ্ট ইনফৰমেশ্যনটো হ'ল প্ৰভিজনছ অফ জইণ্ট সিটিং এপ্লিকেবল গতিকে জইণ্ট সিটিং এখন অৰ্গেনাইজ কৰিব পাৰি কেৱল মাত্ৰ অৰ্ডিনাৰী বিল বা ফাইনেন্সিয়েল বিলৰ ক্ষেত্ৰতহে মানি বিল আৰু কনষ্টিটিউচনেল এমেণ্ডমেণ্ট বিলৰ ক্ষেত্ৰত এখন জইণ্ট সিটিং বা জইণ্ট সেশ্যন অৰ্গেনাইজ কৰিব নোৱাৰি গতিকে এইখিনি আছিলে আমাৰ জইণ্ট সেশ্যনৰ ওপৰত থকা ইনফৰমেশ্যনখিনি ভেৰি ইম্পৰ্টেণ্ট আমাৰ এক্সামৰ বাবে আমি ইয়াৰ পৰা এটা কুৱেশ্যন আশা কৰিব পাৰোঁ গতিকে ভিডিঅ'টো চাই যদি ইনফৰ্মেটিভ পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু ভিডিঅ'বিলাক আগলৈকে চাই থাকিবলৈ অনুৰোধ জনালোঁ থেংকছ ফৰ ৱাচিং নমস্কাৰ বন্ধুসকল আমি আলোচনা কৰি আছোঁ ইণ্ডিয়ান পলিটি পইণ্ট ৱাইজ আৰু এই চিৰিজটোৰ সহায়ত আমি ইণ্ডিয়ান পলিটিৰ যিখিনি আমাৰ ইনফৰমেশ্যন আছে সেই ইনফৰমেশ্যনখিনি আমি খুব সংক্ষেপে আলোচনা কৰিবলৈ চেষ্টা কৰি আছোঁ যাতে আমি এটা এক্সামৰ বাবে ইম্পৰ্টেণ্ট কথাখিনি যাতে খুব কম সময়ৰ ভিতৰত ৰাতি কৰি মাৰি জানি ল'ব পাৰোঁ গতিকে আজি সেই ক্ৰমতে এই পাৰ্টটোত আমি আলোচনা কৰিম
ইউনিয়ন লেজিসলেচাৰ, তাত থাকিব ৰাজ্যসভা এণ্ড লোকসভা। গতিকে আমি প্ৰেচিডেণ্টৰ বিষয়ে ইতিমধ্যে আলোচনা কৰিছোঁ। গতিকে পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্টৰ লেজিসলেচাৰৰ 3টা ভাগ থাকে, য'ত আমি প্ৰেচিডেণ্ট বুলি কওঁ, বা আমি পাৰ্লিয়ামেণ্টখন আমি লেজিসলেচাৰ মানে পাৰ্লিয়ামেণ্টৰ কথাই ক'ব লাগিব, যে পাৰ্লিয়ামেণ্টখনৰ ভাগ 3টা থাকে, মেইন ভাগ। আমি প্ৰেচিডেণ্ট, তাৰপাছত লোকসভা আৰু ৰাজ্যসভা। আমি ইতিমধ্যে প্ৰেচিডেণ্টৰ ইলেকশ্যন কেনেধৰণে হয়, প্ৰেচিডেণ্ট হ'বলৈ কি কি কোৱালিফিকেশ্যন লাগে, কেনেধৰণে প্ৰেচিডেণ্টৰ পদটো খালী হয়, ইলেকশ্যন কেনেধৰণে হয়, তেওঁৰ পাৱাৰ কি কি, তেওঁৰ বিভিন্ন ধৰণৰ এক্সিকিউটিভ পাৱাৰ, লেজিসলেটিভ পাৱাৰ, মিলিটাৰী পাৱাৰ, তেওঁৰ ফাইনেন্সিয়েল পাৱাৰ, তেওঁৰ ডিপ্ল'মেটিক পাৱাৰ, তেওঁৰ মিলিটাৰী পাৱাৰ, তেওঁৰ এমাৰ্জেঞ্চি পাৱাৰ, এই গোটেই কথাবিলাক আমি ইতিমধ্যে আলোচনা কৰিছোঁ পাৰ্ট বাই পাৰ্ট। আমি প্ৰেচিডেণ্টৰ বিষয়ে 2টা পাৰ্টত আলোচনা কৰিছোঁ। গতিকে ভিডিঅ'টো যদি কোনোবাই চোৱা নাই তেতিয়াহ'লে চাবলৈ অনুৰোধ জনালোঁ। গতিকে আজি সেই ক্ৰমতে আমি পাৰ্লিয়ামেণ্টৰ আকৌ 2টা ভাগ, ৰাজ্যসভা আৰু লোকসভা, টু হাউচ অফ দ্য পাৰ্লিয়ামেণ্ট বুলি আমি কওঁ, এই 2টা হাউচৰ কথা আমি আলোচনা কৰিম। গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াত দিয়া আছে ইউনিয়ন লেজিসলেচাৰ, ৰাজ্যসভা এণ্ড লোকসভা। ইয়াত দিয়া আছে দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া প্ৰভাইডছ এ পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট। গতিকে আমি ভাৰতবৰ্ষ জানো, আমাৰ ভাৰতবৰ্ষত পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট আছে, বোথ এট দ্য চেণ্টাৰ এণ্ড দ্য ষ্টেট। গতিকে আমি চেণ্টাৰত পাব পাৰোঁ ৰাজ্যসভা আৰু লোকসভা, আৰু আমি ষ্টেটত পাব পাৰোঁ লেজিসলেটিভ এছেম্বলি আৰু লেজিসলেটিভ কাউন্সিল। ইয়াত দিয়া আছে দ্য পাৰ্লিয়ামেণ্ট অফ ইণ্ডিয়া কনচিষ্ট অফ দ্য প্ৰেচিডেণ্ট, দ্য লোকসভা এণ্ড দ্য ৰাজ্যসভা। গতিকে এই তিনিটা অৰ্গেন লগ লাগি আমাৰ পাৰ্লিয়ামেণ্টখন গঠন হৈছে, প্ৰেচিডেণ্ট, লোকসভা আৰু ৰাজ্যসভা। কিন্তু আমি মনত ৰাখিব লাগিব যে প্ৰেচিডেণ্টে লোকসভা বা ৰাজ্যসভা কোনো এটা হাউচৰে সদস্য নহয়। ইয়াত দিয়া আছে অলদো প্ৰেচিডেণ্ট ইজ নট এ মেম্বাৰ অফ আইদাৰ হাউচ, হি ইজ এন ইণ্টিগ্ৰেল পাৰ্ট অফ দ্য পাৰ্লিয়ামেণ্ট। কিন্তু তেওঁ এটা ইণ্ডিপেণ্ডেণ্ট ইণ্টিগ্ৰেল পাৰ্ট of the parliament. ইয়াত দিয়া আছে among the UTs only Delhi and Puducherry have representation in the Rajya Sabha. গতিকে আমাক সুধি দিব পাৰে যে ইউনিয়ন টেৰিটৰীৰ ভিতৰত কোন দুখন ইউনিয়ন টেৰিটৰীৰ ৰিপ্ৰেজেণ্টেশ্যন আমি ৰাজ্যসভাত পাব পাৰোঁ, তেতিয়াহ'লে আমি ক'ব লাগিব যে দিল্লী আৰু আমাৰ পুডুচেৰী। গতিকে আমি জানো যে দিল্লী আৰু পুডুচেৰীৰ নিজৰ লেজিসলেটিভ এছেম্বলি আছে। নেক্সট দিয়া আছে ৰাজ্যসভা। গতিকে আমি ৰাজ্যসভাৰ বিষয়ে স্পেচিফিককৈ পঢ়িম। ইয়াত দিয়া আছে ৰাজ্যসভা ইজ এ পাৰ্মানেণ্ট বডি এণ্ড নট ছাবজেক্ট টু ডিজলিউশ্যন। গতিকে আমি জানো যে লোকসভা ডিজলভ হ'ব পাৰে, যেতিয়া প্ৰাইম মিনিষ্টাৰে ৰেজিগনেশ্যন দিয়ে, তেতিয়া গোটেই CMO বা কাউন্সিল অফ মিনিষ্টাৰ বা লোকসভাৰ যিখন কাউন্সিল অফ মিনিষ্টাৰ থাকে বা চৰকাৰখন ডিজলভ হৈ যায়। গতিকে বা বিভিন্ন কাৰণত যেতিয়া PM ডেথ হ'ব পাৰে, বা PM যেতিয়া ৰেজিগনেশ্যন দিব পাৰে, বা তেওঁক যদি ইম্পিচমেণ্টৰ জৰিয়তে তেওঁক বিভিন্ন ধৰণৰ কাৰণত যদি গুচাই পঠোৱা হয়, তেতিয়াহ'লে বা প্ৰেচিডেণ্টে যদি ডিজলভ কৰে, তেতিয়াহ'লে লোকসভা ডিজলভ হ'ব পাৰে। কিন্তু ৰাজ্যসভা এখন পাৰ্মানেণ্ট বডি, ডিজলিউশ্যন হ'ব নোৱাৰে। ইয়াত দিয়া আছে ৰাজ্যসভা ইজ এ পাৰ্মানেণ্ট বডি এণ্ড নট ছাবজেক্ট টু ডিজলিউশ্যন, ইটছ মেক্সিমাম ষ্ট্ৰেংথ ইজ 250। গতিকে আমাক সুধি দিব পাৰে যে ৰাজ্যসভাৰ মেক্সিমাম ষ্ট্ৰেংথ কিমান, 250। ভেৰি ইম্পৰ্টেণ্ট ফ্ৰম দ্য এক্সাম পাৰ্চপেক্টিভ। আৰু আমাক সুধি দিব পাৰে যে ৰাজ্যসভাত টোটেল কিমানজন মেম্বাৰক নমিনেট কৰিব পাৰে প্ৰেচিডেণ্টে। আমি ক'ব লাগিব যে 12জন মেম্বাৰক নমিনেট কৰিব পাৰে প্ৰেচিডেণ্টে ৰাজ্যসভাৰ কাৰণে। ইয়াত দিয়া আছে 250, 12 members nominated by president having special knowledge or practical knowledge বা practical experience in the fields of science, literature, art and social service. গতিকে আমি জানো বিভিন্ন ধৰণৰ ফিল্ডৰ পৰা, আমি শচীন তেণ্ডুলকাৰৰ পৰা আদি কৰি স্পৰ্টছৰ, ছায়েন্সৰ বা ছ'চিয়েল ৱৰ্কাৰৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ মানুহক যিবিলাক স্পেচিয়েলিষ্ট হয়, এটা ফিল্ডত খুব বেছি কণ্ট্ৰিবিউশ্যন আগবঢ়ায়, সেনেকুৱা ধৰণৰ মানুহবিলাকক ৰাজ্যসভাৰ বাবে প্ৰেচিডেণ্টে নমিনেশ্যন কৰে এই 12জন নমিনেটেড কেণ্ডিডেটৰ ভিতৰত। নেক্সট দিয়া আছে, বা আমি মনত ৰাখিব লাগিব যে ৰাজ্যসভাৰ ষ্ট্ৰেংথ কিমান, 250। ইয়াত দিয়া আছে দ্য টোটেল মেম্বাৰশ্বিপ অফ দ্য প্ৰেজেণ্ট ৰাজ্যসভা ইজ 245। হাৱেভাৰ, গতিকে 250টা যদিও বা ষ্ট্ৰেংথ আছে, বৰ্তমানৰ মেম্বাৰ আছে 245। হাৱেভাৰ 1/3 মেম্বাৰ্ছ ৰিটায়াৰ এভৰি ছেকেণ্ড ইয়াৰ। গতিকে 1/3 মেম্বাৰ এভৰি ছেকেণ্ড ইয়াৰ ৰিটায়াৰ হয়। দেয়াৰ চিটছ আৰ ফিল্ড আপ বাই ফ্ৰেছ ইলেকশ্যনছ এণ্ড প্ৰেচিডেন্সিয়েল নমিনেশ্যন এট দ্য বিগিনিং অফ এভৰি থাৰ্ড ইয়াৰ। গতিকে এভৰি থাৰ্ড ইয়াৰ 1/3 অফ দ্য কেণ্ডিডেট ৰিটায়াৰ হয়, আৰু সেইবিলাক ফিল আপ কৰাৰ বাবে ফ্ৰেছ ইলেকশ্যন কণ্ডাক্ট কৰা হয়, আৰু ফ্ৰেছভাৱে মানুহ নমিনেট কৰা হয় প্ৰেচিডেণ্টে এই 12জন নমিনেশ্যনৰ ভিতৰত। নেক্সট দিয়া আছে দেয়াৰ আৰ নো চিটছ ৰিজাৰ্ভ ফৰ SC and ST ইন দ্য ৰাজ্যসভা। দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট ষ্টেটমেণ্ট। আমাক সুধি দিব পাৰে যে ৰাজ্যসভাত ST আৰু SCৰ বাবে চিট ৰিজাৰ্ভ থাকে নেকি, তেতিয়াহ'লে আমি ক'ব লাগিব যে ৰাজ্যসভাত কোনো ধৰণৰ চিট ৰিজাৰ্ভ নাথাকে ফৰ SC and ST। নেক্সট দিয়া আছে কনষ্টিটিউশ্যন হেজ নট ফিক্সড দ্য টাৰ্ম অফ অফিচ
of members of the Rajya Sabha and left it to the Parliament. গতিকে কনষ্টিটিউশ্যনত কোনো ধৰণৰ ইয়াৰ টাৰ্মৰ অফিচৰ টাৰ্ম বা কোনো ধৰণৰ বছৰ নিৰ্ধাৰণ কৰি দিয়া নাই যে ৰাজ্যসভাৰ মেম্বাৰবিলাকে 5 বছৰৰ কাৰণে কাৰ্যকৰী হ'ব, এনেধৰণে কোনো ধৰণৰ এটা কথা দিয়া হোৱা নাই কনষ্টিটিউশ্যনখনত, কিন্তু পাৰ্লিয়ামেণ্টে নিৰ্ধাৰণ কৰে। ইয়াত দিয়া আছে ৰিপ্ৰেজেণ্টেশ্যন অফ পিপল এক্ট 1951 প্ৰভাইডেড দ্য টাৰ্ম অফ অফিচ অফ এ মেম্বাৰ অফ দ্য ৰাজ্য সভা শ্বেল বি 6 years। গতিকে 6 বছৰ হোৱাৰ কথা কৈছিলে ৰিপ্ৰেজেণ্টেশ্যন অফ পিপল এক্ট অফ 1951। নেক্সট দিয়া আছে লোকসভা। লোকসভাৰ বিষয়ে আমি ইনফৰ্মেশ্যনখিনি ভালদৰে আলোচনা কৰি ল'ম। ইয়াত দি আছে লোকসভা ইজ নট এ পাৰ্মানেণ্ট বডি এণ্ড ছাবজেক্ট টু ডিজলিউশ্যন। গতিকে লোকসভা ডিজলভ হ'ব পাৰে আৰু এইখন পাৰ্মানেণ্ট বডি নহয়, হুৱেৰেজ আমি ৰাজ্যসভাটো এখন পাৰ্মানেণ্ট বডি পাইছিলোঁ আৰু নট ছাবজেক্ট টু দ্য ডিজলিউশ্যন। ইটছ মেক্সিমাম ষ্ট্ৰেংথ ইজ 552। গতিকে আমি জানো যে ৰাজ্যসভাৰ মেক্সিমাম ষ্ট্ৰেংথ আছিলে 250 আৰু বৰ্তমান মেম্বাৰ আছে 245, তাৰে 12জন, লগতে 12জনক নমিনেট কৰিব পাৰে প্ৰেচিডেণ্টে। গতিকে এইখিনি আছিলে আমাৰ ৰাজ্যসভাৰ, কিন্তু লোকসভাৰ টোটেল ষ্ট্ৰেংথ হ'ল 552, তাৰে 2জন মানুহক প্ৰেচিডেণ্টে নমিনেট কৰিব পাৰে এংলো ইণ্ডিয়ান কমিউনিটিৰ পৰা, আৰু 20জন আহে টোটেল 530টা মানুহ ইলেকশ্যনৰ জৰিয়তে আহে, তাৰ লগতে 20জন মানুহ ইউনিয়ন টেৰিটৰীৰ ৰিপ্ৰেজেণ্টেটিভ হিচাপে থাকে, আৰু 2জন মানুহক এংলো ইণ্ডিয়ান কমিউনিটিৰ পৰা প্ৰেচিডেণ্টে নমিনেট কৰে। গতিকে ইয়াত দিয়া আছে লোকসভা ইজ নট এ পাৰ্মানেণ্ট বডি এণ্ড ছাবজেক্ট টু ডিজলিউশ্যন। ইটছ মেক্সিমাম ষ্ট্ৰেংথ ইজ 552 হুইচ ইনক্লুডছ 2 নমিনেটেড মেম্বাৰ্ছ অফ এংলো ইণ্ডিয়ান কমিউনিটি। আমাক সুধি দিব পাৰে যে লোকসভাত এংলো ইণ্ডিয়ান কমিউনিটিৰ পৰা কিমানজন মেম্বাৰক নমিনেট কৰিব পাৰে প্ৰেচিডেণ্টে? 2জন মেম্বাৰক। নেক্সট দিয়া আছে 530 মেম্বাৰ্ছ ফ্ৰম ষ্টেটছ। গতিকে ষ্টেটবিলাকৰ পৰা 530 মেম্বাৰ্ছ ৰিপ্ৰেজেণ্টেটিভ হিচাপে থাকে এণ্ড 20 ফ্ৰম দ্য ইউনিয়ন টেৰিটৰিজ। গতিকে 20জন থাকে ইউনিয়ন টেৰিটৰিজৰ ফালৰ পৰা। প্ৰেজেণ্ট ষ্ট্ৰেংথ অফ লোকসভা ইজ 545। গতিকে প্ৰেজেণ্ট ষ্ট্ৰেংথ আছিলে 545। আমি জানো যোনটো 250 ষ্ট্ৰেংথ আছিলে ৰাজ্যসভাৰ পাৰ্মানেণ্ট ষ্ট্ৰেংথ, আৰু তাৰে পৰা 12জন আছিলে নমিনেটেড মেম্বাৰ্ছ। ইয়াত দিয়া আছে ইটছ নৰ্মেল টাৰ্ম ইজ 5 years ফ্ৰম দ্য ডেট অফ ইটছ ফাৰ্ষ্ট মিটিং আফটাৰ দ্য জেনেৰেল ইলেকশ্যনছ আফটাৰ হুইচ ইট অট'মেটিকেলি ডিজলভছ। গতিকে ইয়াত কোৱা হৈছে যে ইয়াৰ নৰ্মেল টাৰ্ম 5 বছৰ, যেতিয়া এই ফাৰ্ষ্ট মিটিংখন কণ্ডাক্ট কৰে তেতিয়াৰে পৰা এই 5 বছৰলৈকে কাৰ্যকৰী হৈ থাকে, যদিহে ই মাজতে ডিজলভ হৈ নাযায় বা প্ৰেচিডেণ্টে যদি ডিজলভ কৰি নিদিয়ে তেতিয়াহ'লে তেওঁলোকে 5 বছৰৰ কাৰণে নিজৰ কাৰ্যভাৰ গ্ৰহণ কৰে। নেক্সট দি আছে দ্য প্ৰেচিডেণ্ট ইজ অথৰাইজ টু ডিজলভ লোকসভা এট এনি টাইম ইভেন বিফৰ দ্য কমপ্লিশ্যন অফ 5 years এণ্ড দিছ কেনট বি চেঞ্জড ইন দ্য কোৰ্ট অফ ল। গতিকে প্ৰেচিডেণ্টে যেতিয়াই ইচ্ছা তেতিয়াই লোকসভাৰ কাউন্সিল অফ মিনিষ্টাৰ বা লোকসভাক ডিজলভ কৰি দিব পাৰে। নেক্সট যে আছে লোকসভা কেন বি এক্সটেণ্ডেড ডিউৰিং দ্য নেশ্যনেল ইমাৰ্জেঞ্চি। গতিকে নেশ্যনেল ইমাৰ্জেঞ্চি ঘোষণা হ'লে আমি জানো যে আৰ্টিকল 352ৰ আণ্ডাৰত আমাৰ যোনটো প্ৰেচিডেণ্টে নেশ্যনেল ইমাৰ্জেঞ্চি ঘোষণা কৰিব পাৰিছিলে এক্সটাৰ্নেল এগ্ৰেশ্যনৰ ক্ষেত্ৰত বা আৰ্ম ৰেবেলিয়নৰ ক্ষেত্ৰত বা গৃহযুদ্ধৰ ক্ষেত্ৰত নেশ্যনেল ইমাৰ্জেঞ্চি ঘোষণা কৰিব পাৰিছিলে। তাৰপাছত আৰ্টিকল 356ৰ জৰিয়তে আছিলে আমাৰ প্ৰেচিডেণ্টছ ৰুল, আৰু আৰ্টিকল 360ৰ জৰিয়তে আছিলে আমাৰ ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি। গতিকে এইকেইটা আছিলে আমাৰ ইমাৰ্জেঞ্চিৰ বিভিন্ন ধৰণৰ আৰ্টিকল। ইয়াত আছে লোকসভা কেন বি এক্সটেণ্ডেড ডিউৰিং দ্য নেশ্যনেল ইমাৰ্জেঞ্চি বাই এ ল অফ পাৰ্লিয়ামেণ্ট ফৰ 1 year এট এ টাইম ফৰ এনি লেন্থ অফ টাইম। গতিকে পাৰ্লিয়ামেণ্টে লোকসভা এক্সটেণ্ড কৰিব পাৰে তেওঁলোকৰ টাৰ্ম নেশ্যনেল ইমাৰ্জেঞ্চিৰ সময়ত, বাট দিছ এক্সটেনশ্যন কেন নট গ' বিয়ণ্ড এ পিৰিয়ড অফ 6 months আফটাৰ দ্য ইমাৰ্জেঞ্চি হেজ চিজ টু অপাৰেট। গতিকে ইমাৰ্জেঞ্চি শেষ হোৱাৰ পাছত 6 মাহৰ ওপৰত এই এক্সটেনশ্যন থাকিব নোৱাৰিব। গতিকে এক্সটেনশ্যন কেৱল মাত্ৰ 6 মাহৰ বাবেহে কৰিব পাৰিব ইমাৰ্জেঞ্চি শেষ হোৱাৰ পাছত। গতিকে এইখিনি আছিলে আমাৰ লোকসভা আৰু ৰাজ্যসভাৰ বিভিন্ন ধৰণৰ ইনফৰ্মেশ্যনখিনি। ভেৰি ইম্পৰ্টেণ্ট। আমি এক্সামৰ বাবে মনত ৰাখিব লাগিব যে আমাৰ পাৰ্লিয়ামেণ্টৰ 3টা অৰ্গেন কি প্ৰেচিডেণ্ট, লোকসভা আৰু ৰাজ্যসভা। ভেৰি ইম্পৰ্টেণ্ট। তাৰপাছত দিয়া আছে প্ৰেচিডেণ্ট হ'ল কোনো এটা আইডাৰ হাউচৰ মেম্বাৰ নহয়, বা লোকসভা আৰু ৰাজ্যসভাৰ প্ৰেচিডেণ্ট মেম্বাৰ নহয়। আৰু ইউনিয়ন টেৰিটৰীৰ ভিতৰত কাৰ ৰিপ্ৰেজেণ্টেশ্যন আছিলে ৰাজ্যসভাত? দিল্লী আৰু পুডুচেৰী। ভেৰি ইম্পৰ্টেণ্ট। আৰু এক্সাম পাৰ্চপেক্টিভৰ বাবে আমাৰ ইম্পৰ্টেণ্ট আছিলে। আমাক সুধি দিব পাৰে ৰাজ্যসভাৰ ষ্ট্ৰেংথ কিমান? 250। তাৰপাছত ৰাজ্যসভাত কেইজন মানুহক নমিনেট কৰিব পাৰে প্ৰেচিডেণ্টে? 12জন মানুহক, তেওঁলোকে ডিফাৰেণ্ট ফিল্ডৰ স্পেচিয়েলিষ্ট। বৰ্তমান ৰাজ্যসভাৰ ষ্ট্ৰেংথ বৰ্তমান কিমান হৈ আছে মেম্বাৰ? 245। তাৰপিছত ৰাজ্যসভাৰ এখন পাৰ্মানেণ্ট বডি, তেওঁলোকক ডিজলভ কৰিব নোৱাৰে।
গতিকে এইখিনি আছিলে আৰু ৰাজ্যসভাত ST বা SCৰ কাৰণে ৰাজ্যসভাত SC STৰ কাৰণে কোনো ধৰণৰ সিট ৰিজাৰ্ভ নাই ভেৰি ভেৰি ইম্পৰ্টেণ্ট ইনফৰমেশ্যন তাৰপিছত লোকসভাৰ ক্ষেত্ৰত আছিলে লোকসভা এখন পাৰ্মানেণ্ট বডি নহয় প্ৰেচিডেণ্টে যেতিয়া ইচ্ছা তেতিয়া ডিজলভ কৰিব পাৰে লোকসভাৰ ষ্ট্ৰেংথ আছিলে 552 তাৰে দুজন মানুহৰ এংলো ইণ্ডিয়ান কমিউনিটিৰ পৰা প্ৰেচিডেণ্টে নমিনেট কৰিছিলে আৰু 530 জন আছিলে ষ্টেটৰ পৰা ৰিপ্ৰেজেণ্টেটিভ আৰু 20 জন আছিলে ইউনিয়ন টেৰিটৰীৰ ফালৰ পৰা গতিকে এই ষ্ট্ৰেংথটো খুব বেছি ইম্পৰ্টেণ্ট মনত ৰাখিবলগীয়া তাৰপিছত লোকসভাৰ জেনেৰেল টাৰ্ম হ'ল 5 বছৰ কিন্তু ৰাজ্যসভাৰ ক্ষেত্ৰত কোনো ধৰণৰ তেওঁলোকৰ অফিচ টাৰ্ম নিৰ্ধাৰণ কৰা নাই কনষ্টিটিউশ্যনৰ মতে এই নিৰ্ধাৰণ কৰা কামটো হ'ল পাৰ্লিয়ামেণ্টৰ গতিকে এইখিনি আছিলে আমাৰ লোকসভা আৰু ৰাজ্যসভাৰ ওপৰত বিভিন্ন ধৰণৰ ইনফৰমেশ্যনখিনি যোনটো আমি ইউনিয়ন লেজিছলেচাৰ বুলি কওঁ একেলগে গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ থেংকছ ফৰ ৱাচিং নমস্কাৰ বন্ধুসকল আমি আলোচনা কৰি আছোঁ ইণ্ডিয়ান পলিটি পইণ্ট ৱাইজ আমি প্ৰত্যেকটা ইণ্ডিয়ান পলিটিৰ লগত জড়িত ইম্পৰ্টেণ্ট টপিক আমি খুব সংক্ষেপে আলোচনা কৰাৰ এটা চেষ্টা কৰি আছোঁ এই ভিডিঅ' চিৰিজটোৰ মাধ্যমেৰে আজিৰ টপিকটো হ'ল ডিফাৰেঞ্চ বিটুইন পাৱাৰ অফ লোকসভা এণ্ড ৰাজ্যসভা গতিকে আমি জানো যে পাৰ্লিয়ামেণ্টৰ তিনিটা অৰ্গেন থাকে পাৰ্লিয়ামেণ্ট কনচিষ্ট অফ তিনিটা অৰ্গেন যোনটো আমি কওঁ প্ৰেচিডেণ্ট লোকসভা আৰু ৰাজ্যসভা গতিকে এই তিনিওটা অৰ্গেন মিলি পিনে পাৰ্লিয়ামেণ্টখন গঠন হয় গতিকে আমি লোকসভা আৰু ৰাজ্যসভাৰ পাৱাৰবিলাক আজি চাম কেনেধৰণৰ ডিফাৰেঞ্চ থাকে এই দুয়োটা হাউচৰ মাজৰ পাৱাৰৰ লগত আমি প্ৰেচিডেণ্টৰ বিষয়ে ইতিমধ্যে আলোচনা কৰিছোঁ আৰু লোকসভা আৰু ৰাজ্যসভাৰ আমি বিভিন্ন ধৰণৰ কথাবিলাক ইতিমধ্যে আলোচনা কৰিছোঁ আজিৰ এই স্পেচিফিক পাৰ্টটোত আমি ডিফাৰেঞ্চ বিটুইন পাৱাৰ অফ লোকসভা এণ্ড ৰাজ্যসভা চাম গতিকে কেনেধৰণৰ তেওঁলোকৰ পাৱাৰৰ মাজত ডিফাৰেঞ্চ এটা আমি দেখিবলৈ পাওঁ গতিকে আণ্ডাৰষ্টেণ্ডিঙৰ বাবে এই ভিডিঅ'টো খুব বেছি দৰকাৰী আমি জানিব লাগিব যে লোকসভা আৰু ৰাজ্যসভাৰ কি পাৱাৰ বা থাকে আৰু কোনটোৰ কি পাৱাৰ নাথাকে গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ গতিকে ইয়াত দিয়া আছে ডিফাৰেঞ্চ বিটুইন পাৱাৰ্ছ অফ লোকসভা এণ্ড ৰাজ্যসভা এইটো হ'ল আমাৰ হেডিং গতিকে ইয়াত দিয়া আছে এ মানি বিল কেন বি ইন্ট্ৰডিউচড অনলি ইন দ্য লোকসভা এণ্ড নট ইন দ্য ৰাজ্যসভা গতিকে দিছ ইজ ওৱান অফ দ্য ডিফাৰেঞ্চ গতিকে ইয়াত কোৱা হৈছে যে মানি বিল কেৱল মাত্ৰ ইন্ট্ৰডিউচ কৰিব পাৰি লোকসভাত আৰু ৰাজ্যসভাত কৰিব নোৱাৰি এইটো আমি মনত ৰাখিব লাগিব নেক্সট দিয়া আছে দ্য ফাইনেল পাৱাৰ টু ডিচাইড ৱেডাৰ এ পাৰ্টিকুলাৰ বিল ইজ এ মানি বিল অৰ নট ইজ ভেষ্টেড ইন দ্য স্পীকাৰ অফ দ্য লোকসভা গতিকে এখন বিল মানি বিল হয়নে নহয় বা মানি বিল হিচাপে কনচিডাৰ কৰিব পাৰি নে নোৱাৰি তাৰ ওপৰত ফাইনেল ডিচিশ্যন লোৱাৰ কেপাচিটি বা পাৱাৰ থাকে কেৱল মাত্ৰ স্পীকাৰ অফ দ্য লোকসভাৰ বা লোকসভাৰ স্পীকাৰৰ ওপৰতহে তেওঁ পাৱাৰটো থাকে লোকসভাৰ স্পীকাৰৰহে তেওঁ এখন বিলক মানি বিল হিচাপে ঘোষণা কৰিব পাৰে নেক্সট দিয়া আছে দ্য স্পীকাৰ অফ লোকসভা প্ৰিচাইডছ অভাৰ এ জইণ্ট চিটিং অফ বোথ দ্য হাউচেছ অফ দ্য পাৰ্লিয়ামেণ্ট গতিকে বোথ দ্য হাউচ মানে ৰাজ্যসভা আৰু লোকসভাৰ কথা কোৱা হৈছে গতিকে দুয়োটা হাউচৰ যেতিয়া জইণ্ট চিটিং অৰ্গেনাইজ কৰা হয় জইণ্ট চিটিংখন প্ৰিচাইড কৰে কেৱল মাত্ৰ দ্য স্পীকাৰ অফ লোকসভাই প্ৰিচাইড কৰিব পাৰে স্পীকাৰ অফ ৰাজ্যসভাই প্ৰিচাইড কৰিব নোৱাৰে বা তেওঁ চলাব নোৱাৰে নেক্সট দিয়া আছে এ ৰেজলিউশ্যন ফৰ দ্য discontinuance of national emergency can be passed only by the Lok Sabha and not by the Rajya Sabha গতিকে this is very very important national emergency আমি জানো আৰ্টিকল 352 জৰিয়তে ডিক্লেয়াৰ কৰা হয় আৰ্টিকল 356 জৰিয়তে প্ৰেচিডেন্টছ ৰুল ডিক্লেয়াৰ কৰা হয় আৰু আৰ্টিকল 360 জৰিয়তে আমি জানো ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰা হয় গতিকে যোনটো আৰ্টিকল 352 আমাৰ ইণ্টাৰনেল এগ্ৰেশ্যন বা যোনটো আমাৰ এক্সটাৰ্নেল এগ্ৰেশ্যন বা আৰ্ম ৰেবিলিয়ন এই দুয়োটা ক্ষেত্ৰত যেতিয়া নেশ্যনেল ইমাৰ্জেঞ্চি ঘোষণা কৰিবলগীয়া হয় তেতিয়া নেশ্যনেল ইমাৰ্জেঞ্চিৰ লগত জড়িত বিলখন বা নেশ্যনেল ইমাৰ্জেঞ্চিৰ লগত জড়িত ৰেজলিউশ্যনখন কেৱল মাত্ৰ পাছ কৰিব পাৰি লোকসভাৰ জৰিয়তেহে ৰাজ্যসভাৰ জৰিয়তে পাছ কৰিব নোৱাৰি গতিকে সেইবাবে ইয়াত কোৱা হৈছে যে দ্য ৰেজলিউশ্যন ফৰ দ্য ডিছকণ্টিনিউৱেঞ্চ অফ নেশ্যনেল ইমাৰ্জেঞ্চি কেন বি পাছড অনলি বাই দ্য লোকসভা এণ্ড নট বাই দ্য ৰাজ্যসভা ভেৰি ভেৰি ইম্পৰ্টেণ্ট Next day, the Rajya Sabha cannot remove the Council of Ministers by passing a no confidence motion. গতিকে যোনটো আমি CMO বা Council of Minister বুলি কওঁ যোন Council of Minister হেড হ'ল PM গতিকে Council of Minister no confidence motion পাছ কৰি পিনে তেওঁলোকক ডিজলভ কৰাৰ বা কেনট ৰিমুভ দ্য কাউন্সিল অফ মিনিষ্টাৰ বা তেওঁলোকক ডিজলভ কৰিব নোৱাৰে বা ৰিমুভ কৰিব নোৱাৰে নো কনফিডেন্স মোশ্যন পাছ কৰি পিনে ৰাজ্যসভাই নেক্সট আছে দিছ ইজ বিকজ দ্য কাউন্সিল অফ মিনিষ্টাৰ ইজ কালেক্টিভলি ৰেছপনচিবল অনলি টু দ্য লোকসভা গতিকে যোনটো আমাৰ CMO থাকে দে আৰ ৰেছপনচিবল টু দ্য লোকসভা লোকসভাইহে তেওঁলোকক
নো কনফিডেন্স মোশ্যন পাছ কৰিব পাৰে কিন্তু ৰাজ্যসভাৰ তেওঁলোকে ৰাজ্যসভাৰ প্ৰতি তেওঁলোকে দায়বদ্ধ নহয় তেওঁলোকে দায়বদ্ধ হয় লোকসভাৰ প্ৰতিহে গতিকে নেক্সট দিয়া আছে দিছ ইজ বিকজ দ্য কাউন্সিল অফ মিনিষ্টাৰ ইজ কালেক্টিভলি ৰেছপনচিবল অনলি টু দ্য লোক সভা বাট দ্য ৰাজ্যসভা কেন ডিছকাছ এণ্ড ক্ৰিটিচাইজ দ্য পলিচিজ এণ্ড এক্টিভিটিজ অফ দ্য গভৰ্ণমেণ্ট গতিকে গভৰ্ণমেণ্ট বুলি বিশেষকৈ আমি কাউন্সিল অফ মিনিষ্টাৰৰ তেওঁলোকৰ যিবিলাক কাম কাজ থাকে সেইবিলাক ক্ৰিটিচাইজ কৰিব পাৰে আৰু ডিছকাছ কৰিব পাৰে ৰাজ্যসভাত কিন্তু তেওঁলোকে নো কনফিডেন্স মোশ্যন পাছ কৰিব নোৱাৰে এগেইনষ্ট দ্য কাউন্সিল অফ মিনিষ্টাৰ্ছ নো কনফিডেন্স মোশ্যন কেৱল মাত্ৰ লোকসভাতহে পাছ কৰিব পাৰি বিকজ দ্য কাউন্সিল অফ মিনিষ্টাৰ ইজ কালেক্টিভলি ৰেছপনচিবল টু দ্য লোক সভা দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট গতিকে আমি এবাৰ আকৌ ৰিভাইজ কৰি ল'ম ডিফাৰেঞ্চ কেইটা আমি প্ৰথম ডিফাৰেঞ্চটো পাইছিলোঁ যে মানি বিল এখন পাছ কৰিব পাৰি কেৱল মাত্ৰ লোকসভাত ৰাজ্যসভাত নোৱাৰি তাৰপিছত ফাইনেল পাৱাৰ এখন বিল মানি বিল হয়নে নহয় সেই কথাটো ঘোষণা কৰাৰ বা নিৰ্ধাৰণ কৰাৰ পাৱাৰ কেৱল মাত্ৰ স্পীকাৰ অফ লোকসভাৰহে থাকে স্পীকাৰ অফ লোকসভাৰ সেই পাৱাৰটো থাকে স্পীকাৰ অফ ৰাজ্যসভাৰ নহয় দ্য স্পীকাৰ অফ লোকসভা যেতিয়া আমি জইণ্ট ছিটিং এখন অৰ্গেনাইজ কৰা হয় বিটুইন ৰাজ্যসভা আৰু লোকসভাৰ মাজত যেতিয়া এখন জইণ্ট ছিটিং অৰ্গেনাইজ কৰা হয় তেতিয়া স্পীকাৰ অফ লোকসভাইহে সেই জইণ্ট ছিটিংখন চলাই নিব পাৰে বা ডিচাইড কৰিব পাৰে তাৰপিছত দিয়া আছে ডিছকণ্টিনিউৱেঞ্চ অফ নেশ্যনেল ইমাৰ্জেঞ্চি যোনটো আমাৰ নেশ্যনেল ইমাৰ্জেঞ্চিৰ বাবে নেশ্যনেল ইমাৰ্জেঞ্চি শেষ কৰাৰ বাবে বা নেশ্যনেল ইমাৰ্জেঞ্চি সমাপ্ত কৰাৰ বাবে আমি জানো আৰ্টিকেল 350ৰ জৰিয়তে যদি এখন ঠাইত বা আমাৰ গোটেই নেশ্যনখনত যেতিয়া নেশ্যনেল ইমাৰ্জেঞ্চি ঘোষণা কৰি দিয়া হয় নেশ্যনেল ইমাৰ্জেঞ্চি কেৱল মাত্ৰ শেষ কৰিব পাৰিব ৰেজলিউশ্যনখন নেশ্যনেল ইমাৰ্জেঞ্চি সমাপ্ত কৰাৰ ৰেজলিউশ্যনখন কেৱল মাত্ৰ পাছ কৰিব পাৰিব লোকসভাতহে ৰাজ্যসভাত নহয় গতিকে এই কথাটো আমি মনত ৰাখিব লাগিব তাৰপিছত দিয়া আছে লোকসভা বা ৰাজ্যসভাই কেনট ৰিমুভ বা ৰাজ্যসভাই নো কনফিডেন্স মোশ্যন পাছ কৰি পিনে কাউন্সিল অফ মিনিষ্টাৰক ৰিমুভ বা যোনটো ডিজলভ কৰিব নোৱাৰে গতিকে এইখিনি আছিলে আমাৰ লোকসভা আৰু ৰাজ্যসভাৰ ভিতৰৰ পাৱাৰৰ মাজত ডিফাৰেঞ্চখিনি গতিকে ভিডিঅ'টো চাই যদি ইনফৰ্মেটিভ পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব আৰু আগলৈকে ভিডিঅ'বিলাক চাই থাকিবলৈ অনুৰোধ জনালোঁ গতিকে চোৱাৰ বাবে ধন্যবাদ থেংকছ ফৰ ৱাচিং